Question number 141. অধ্যক্ষ মহোদয় উত্তৰ সদনৰ মজিয়াত দিয়া আছে। অধ্যক্ষ মহোদয়, মাননীয় মন্ত্ৰী মহোদয়ে যি উত্তৰ সদনৰ মজিয়াত দাঙি ধৰিছে এই উত্তৰত মুঠেই সন্তুষ্ট হোৱাৰ কথা নহয়। যি ধৰণে তথ্য ইয়াতে বিচৰা হৈছিল প্ৰতিজন সদস্যই যদি ইয়াক অধ্যয়ন কৰে দেখা যাব যে এই উত্তৰৰ পৰা ক'ৰবাত নহয় ক'ৰবাত হাত সাৰিবলৈ চেষ্টা কৰি থকা হৈছে। মাননীয় অধ্যক্ষ মহোদয়, আমি বিগত সময়তো লক্ষ্য কৰিছোঁ এই সদনৰ মজিয়াত দাঙি ধৰা উত্তৰসমূহত বহু পৰিমাণে চালে বেৰে কোবাই উত্তৰ দিয়া হয়। এই ক্ষেত্ৰত মই মন্ত্ৰী মহোদয়লৈ সেই কথালৈ পাতনি নিমিলি পোনপটীয়াকৈ প্ৰশ্ন যিটো সুধিব বিচাৰিছোঁ, দেখা গৈছে যে কেৱল পুঁজিৰ নাটনিৰ কাৰণে চেঙা সমষ্টিত ধাৰ্যকৃত আঁচনিসমূহ বিগত সময়ত চেংচন হোৱা নাই বা গৰাখহনীয়া প্ৰতিৰোধৰ কাম হোৱা নাই। গতিকে এইবাৰ যিহেতু পৰ্যাপ্ত পুঁজি আহিছে বা পুঁজি চৰকাৰে ইতিমধ্যে আবণ্টন পাইছে বা পাব, গতিকে চেঙা সমষ্টিৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব আৰোপ কৰি গৰাখহনীয়া প্ৰতিৰোধৰ কাম কেনেধৰণে কৰিব সেই কথাটো জনাব লাগে। একেটা সময়তে মহোদয়, দেখা গৈছে যে ইয়াতে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰত চেগাচেৰুকাকৈ গুৰুত্ব দিয়া হৈছে যে দক্ষিণ পাৰত মুঠেই গুৰুত্ব দিয়া হোৱা নাই, আৰু য'ত য'ত গৰাখহনীয়া বৰ্তমান হৈ আছে সেই কথাখিনি ইয়াতে উল্লেখ কৰা নাই মহোদয়। Honorable Minister. অধ্যক্ষ ডাঙৰীয়া, তেখেতৰ যিটো প্ৰশ্ন ছাপ্লিমেণ্ট আনিছে তাত মাইণ্ডছেটটো অলপ বেলেগ তেখেতৰ, মানে কথাবিলাক অলপ আঁফলীয়া। অধ্যক্ষ ডাঙৰীয়া আঁফলা। অধ্যক্ষ ডাঙৰীয়া, এইখন সদনত মই 3বাৰৰ কাৰণে উত্তৰ দিছোঁ, তেখেত ভালকৈ উত্তৰ দিছোঁ, আন্তৰিকতাৰে উত্তৰ দিছোঁ। তেখেতৰ সমষ্টিলৈ গৈছোঁ, তেখেতে গৈ কৈ আছোঁ যে কাম কৰিম, তাৰ পাছত আঁফলা কথা ক'ব নাপায়। মই আগতে আজি 3 দিনৰ আগত উত্তৰ দিছোঁ, দুপৰহিত উত্তৰ দিছোঁ, পৰহি উত্তৰ দিছোঁ, তাৰ আগতেও তেওঁ ছাপ্লিমেণ্টত আনিছে, আন্তৰিকতাৰে উত্তৰ দিছোঁ, কাম কৰিম বুলি কৈছোঁ। তেখেতৰ সমস্যাখিনিৰ লগত মই কথাও পাতিছোঁ, ব্যক্তিগতভাৱেও কথা পাতিছোঁ, তাৰ পাছত কৈ দিয়া উত্তৰত সন্তুষ্ট নহয়। তাৰ মাইণ্ডছেট যদি নেগেটিভ হয়, তেতিয়া কোনো কাম নহয়। গতিকে মই কৰিম, পুঁজি সাপেক্ষে কৰিম। ধন্যবাদ। আৰু কিবা আছে? মানে কি লাগে সেইটো কওক। মন্ত্ৰী মহোদয়, মই বাৰে বাৰে কৈ আছো, ৰ'ব শুনক। কুৱেশ্যন আৰু এনচাৰ। কুৱেশ্যনটো এনেকুৱা কুৱেশ্যন কিয় কৰিব? আশৰাফুল, শুনাচোন। স্পিকাৰ মহোদয়, চালে বাৰে শব্দটোৰ কি আমি মিনিং বুজি নাপালো। আশৰাফুল, উত্তৰটো বিচৰা হৈছে। আশৰাফুল বিচাৰিছে, মোৰ কথাটো শুনা। মোৰ কথাটো শব্দটো উত্তৰটো আমাক মিনিং আশৰাফুল, মোৰ কথাটো শুনাচোন। শুনা, সন্মানীয় মন্ত্ৰী ডাঙৰীয়াই যিটো কৈছে, মই আগৰ পৰাই উনুকিয়াই দি আছো যে যিকোনো কুৱেশ্যন কৰাৰ ক্ষেত্ৰত এনেকুৱা কুৱেশ্যন কিয় কৰিব ক'ব নাপায়। উত্তৰৰ ক্ষেত্ৰত আন্তৰিকতা থকা নাথাকাটো ক'ব নাপায়। উত্তৰে হয়, উপৰোক্ত। তাৰপিছত যদি কিবা ক্লিয়াৰ হোৱা নাই, সাপ্লিমেণ্টাৰী কুৱেশ্যন কৰা, কিন্তু অন্য তেনেকুৱা ধৰণৰ বিষয়ত নকবা। মন্ত্ৰী ডাঙৰীয়াই যেনেকৈ কথাখিনি লৈছে, আচলতে সাপ্লিমেণ্টাৰী কৰা। মাননীয় অধ্যক্ষ মহোদয়, মন্ত্ৰী মহোদয় যেনেকৈ কথাখিনি লৈছে, আচলতে তেওঁৰ পাৰ্টিকুলাৰ এইটো কুৱেশ্যনৰ ওপৰতে বা এইটো এনচাৰৰ ওপৰতে কি লাগে এনচাৰটো সোধা। কোৱা হৈছে যে যি উত্তৰৰ ক্ষেত্ৰত তাত পৰিশিষ্ট খত যিখিনি তথ্য সংলগ্ন কৰা হৈছে কেৱল নলবাৰী ডিষ্ট্ৰিক্টৰ নলবাৰী ৱাটাৰ ৰিচোৰ্চ সাব ডিভিজনৰ তথ্যখিনি। একেলগে যদি বৰপেটা সাব ডিভিজন হ'লে আমি আহি ইয়াতে মাত্ৰ 2 মিনিট সময় পাইছোঁ। 2 মিনিট সময়ৰ ভিতৰত গোটেইখিনি পৰিঅধ্যয়ন কৰি শেষ কৰিব নোৱাৰোঁ, যাৰ কাৰণে গোটেই এইখিনি ইনফৰমেশ্যন কি থাকি গৈছে সেইটো সোধা। মহোদয়, কেৱল কি থাকি গৈছে সুধিবা। সেই কথাটো কৈছোঁ যে বিগত সময়ত TSC বহুদিন ধৰি বহা নাই। গৰাখহনীয়া প্ৰতিৰোধৰ কাৰণে বৰপেটা জিলাত চেঙা সমষ্টি বহুকেইটা আঁচনি, বহুকেইটা কাম, বহুকেইটা ক'ব নালাগে। তুমি কি কৰিব লাগে সেইটো সোধা, কৰিব নে নকৰিব। সোনকালে কেতিয়ালৈ বহিব, ঠিক আছে, আৰু সেই TSCৰ জৰিয়তে তেখেতে নিজে যাব বুলি কৈছে একেলগে। ঠিক আছে, কি লাগে জবাবটো সোধা। সমস্যাটো অধ্যক্ষ ডাঙৰীয়া ক'ত? তেখেত নতুন বিধায়ক, সমষ্টিৰ প্ৰতি তেখেতৰ মৰম আছে, চিষ্টেমটো এতিয়াও জানি উঠা নাই। বাজেট যেতিয়া পাছ হয়, বাজেট এচেণ্ট হয়, তাৰপাছত PPR হয়, টেণ্ডাৰ হয়, এটা প্ৰচেছত কাম হয়। এই প্ৰচেছটোলৈ নোৰোৱাকৈ যদি আমি হুলস্থুল কৰোঁ, কাম ক'ৰ পৰা হ'ব? এনেকুৱাওতো নহয় যে চৰকাৰৰ পইচা ইমিডিয়েট কাৰোবাক কৰিব দি দিলোঁ, তেনেকুৱাওতো নহয়। তথাপিতো ফ্লাড ডিলৰ কাম, এইখন তেখেতৰ সমষ্টিটো ফ্লাড ডিলৰ টকা গৈছে। মই আগতেও কৈছোঁ 132টা অংশত টেম্পৰেৰী আৰু ছেমি পাৰ্মানেণ্ট আমি প্ৰটেকশ্যনৰ কাম চলাই আছোঁ। যিকেইগৰাকী বিধায়কে কয় ব্যক্তিগতভাৱে লগত তাতে শাসক বিৰোধীৰ কথা নাই, তেখেতলোকৰ হৈ ইঞ্জিনিয়াৰক ফোন কৰোঁ,
আৰু কাম কৰাৰো বহুতে হয়তো যদি অলপ ভাল মনেৰে কয় স্বীকাৰে কৰিব। মই কোনো তেনেকুৱা মোৰ পৰা নেতিবাচক চিন্তাধাৰা নাই। মই আকৌ কৈছোঁ, মই কিয় তেখেতৰ কথাটো কৈছোঁ যে তেখেতক মই 3 দিন উত্তৰ দিছোঁ, তাৰ পাছতো যদি তেখেতে কয় চালে বেৰে উত্তৰ দিয়া, আৰু মই যিমানখিনি পাৰোঁ উত্তৰটো ভালকৈ দিবলৈ হ'ব। চেষ্টা কৰোঁ, মোৰ ভুল হ'ব পাৰে। গতিকে মই আকৌ কৈছোঁ তেখেতক পুঁজি সাপেক্ষে চেষ্টা কৰিম, পহৰীৰ কামটো ডেফিনেটলি কৰিম, বাকীখিনি পুঁজি সাপেক্ষে। হ'ব, ধন্যবাদ। হৈছে এটা কথা 1 মিনিটত এটা ভাল খবৰ দি থওঁ সদনত। হয়। কেশৱ মহন্ত ডাঙৰীয়াই তাৰ গোটেই ক্ৰেডিট পায় আৰু বিষয়াসকলে, কৰ্মচাৰীসকলে, আগৰ চৰকাৰে পায়। এখন ড্ৰেজাৰ আমাৰ ডিপাৰ্টমেণ্টে অৰ্ডাৰ কৰিছিলে, 19 চনতে অৰ্ডাৰ কৰিছিলে, কিন্তু ক'ভিডৰ কাৰণে অহা অলপ দেৰি হ'ল। আমাৰ কাৰণে ভাল খবৰ, সেই ড্ৰেজাৰখন এতিয়া বম্বে এয়াৰপৰ্টত আহি পাইছে। অঁ, আৰু এই ড্ৰেজাৰখন হ'লে আমি 1 ঘণ্টাত 40খন ডাম্পাৰেৰে যিমান মাটি কঢ়িব পাৰে সেই মাটি আমি খান্দিব পাৰিম। আৰু ড্ৰেজিং য'ত হ'ব তাৰ পৰা 150 মিটাৰ দূৰত পাইপৰে মাটিখিনি বা পানী মাটিৰ যি মিশ্ৰণ তাক আমি উলিয়াই দিব পাৰিম। তাত পাৰো বনাব পৰা যাব আৰু ট্ৰাকৰে বাহিৰলৈ বা ট্ৰিপাৰেৰে বাহিৰলৈ পঠাই দিব পৰা যাব। বেচিকেলি এই কামটো ক'ত লাগিব, ব্ৰহ্মপুত্ৰৰ ভিতৰত যে চেনেলবিলাক কাটিব লাগে, চেনেল কাটি দিলে নদীখন আগুৱাই গুচি যাব, মেইন চেনেললৈ গুচি যাব, আৰু ছাইডত আহি ইৰোজন নহ'ব, সেইটো খুব ইম্পৰ্টেণ্ট। সেইখন আহি মুম্বাই এয়াৰপৰ্টত পাইছে। ছেপ্টেম্বৰৰ এণ্ডত আহি পোৱা কথা, নহ'লেও অক্টোবৰত আহিব, আমি নৱেম্বৰত কাম আৰম্ভ কৰিম। মই আকৌ কৈছোঁ কেশৱ দাই এইটো কৰি গৈছে, মই তেখেতক ধন্যবাদ জ্ঞাপন কৰিম। মন্ত্ৰী মহোদয় আৰু বিধায়কসকলে গণ্ডগোল কৰিব মোৰ তাত ফাৰ্ষ্ট, স্পীকাৰৰ তাত ফাৰ্ষ্ট হ'ব এইটো কামটো। আতাবুদ্দিন মোল্লা একদম টু দা পইণ্ট, কনচেণ্ট মানে মই কুৱেশ্যন বেলেগ কথা বিলাক। নকওঁ, কাৰণ মই বিদায় হোৱাৰ পিছতেই আমাৰ মাননীয় মন্ত্ৰী মহোদয়ক লগ ধৰিছিলোঁ, কেইখনমান প্লেচৰ কথা কৈছিলোঁ। জলেশ্বৰ সমষ্টিত এনেকুৱা অৱস্থা হৈ আছে, তো সমষ্টিটো এনেকুৱা দুৰ্ভোগীয়া সমষ্টি জলেশ্বৰ, মানে 25খন জিপি আমাৰ, তাৰ 13খনৰ মাজেদি ব্ৰহ্মপুত্ৰটো বৈ গৈছে। 13খন জিপিৰ মাজেদি। তাৰমানে ৰাতিপুৱা উঠি পেলাই, আজি যিদিনাৰ পৰা MLA হৈছো, বিধায়ক হৈছো, ৰাতিপুৱা উঠি পেলাই প্ৰথম ফোনটোৱে ছাৰ আমাৰ ঘৰটো ভাঙি আছে, ডেইলি নিত্য নৈতিক দিন। মানে মই এটাই কথা ক'লো যে 13খন জিপি, মই গাই দিছো জিপি কেইখন, চাইলডৰা হ'ব নালাগে, আপুনি নাম্বাৰটো ক'লে গম পাম। 13খন জিপি। আপুনি কুৱেশ্যনটো কওক, মানে ফ্লাডৰ ৰিলেটেড। এই সংক্ৰান্তত আমি মন্ত্ৰী মহোদয়ক জনাইছিলো, তেখেতে লিখিও দিছিল আমাৰ ডিপাৰ্টমেণ্টৰ মানুহবিলাকক, মোৰ আগতে ফোনো কৰিছে। দুৰ্ভাগ্যবশতঃ তেনেকুৱা কোনো ধৰণৰ কামটো হোৱা নাই। মন্ত্ৰী মহোদয়ক মই অনুৰোধ জনাইছো, এবাৰ জলেশ্বৰত গৈ স্পট ভেৰিফিকেশ্যন কৰি আমাৰ নদীটো চাব লাগে আৰু ব্যৱস্থা ল'ব যাম বুলি ক'লে হ'ল আৰু। মোল্লা ডাঙৰীয়া আগতেও বিধায়ক হৈছে, তেখেতে জানে। মই আকৌ ইতিমধ্যে ক'লো যে বাজেটখন আমাৰ আজি 4 দিন আগত আমি ইয়াতে এপ্ৰুভ কৰিলোঁ, এতিয়াও গভৰ্ণৰ এচেণ্ট হোৱা নাই। গতিকে আমি গ্ৰেজুৱেলি কাম কৰিম, ডেফিনেটলি জলেশ্বৰতো কৰিম। যোৱাবাৰ আমি গোৱালপাৰাত আমি এণ্টি ইৰোজন মেজাৰ্ছ প্ৰটেক্ট ব্ৰহ্মপুত্ৰ ডাইক ফ্ৰম চেনেল 27 কিলোমিটাৰ টু 30 কিলোমিটাৰ, কাঠুৰি চিলাই ভিটা এৰিয়া, সেইখিনি আমি যোৱাবাৰ কৰিছোঁ। আপোনাৰ সমষ্টিত আমি মথাউৰি বনাইছোঁ যোৱাবাৰ। গতিকে ডেফিনেটলি কাম কৰিছোঁ। এনেকুৱা নহয় যে আপোনাৰ সমষ্টিত কাম কৰা নাই, বেলেগত কাম হৈছে, সেইটো নহয়, কাম চবতে হৈছে। কিন্তু এইবাৰৰ কথাটো মই ইতিমধ্যে আকৌ কৈছোঁ যে এইবাৰ বাজেটখন আমি ল'লোহে, গতিকে ডেফিনেটলি কাম ল'ম। 1000 কিলোমিটাৰ মথাউৰিও সকলোৱে পাব, প্ৰয়োজন যাৰ সমস্যা বেছি সি বেছিকৈ পাব, সমস্যা কমকৈ পাব। 1000 কিলোমিটাৰ মথাউৰিত আমি যে ৰোড বনাম, PWD ৰোড বনাম, আৰু আমি প্ৰায় মই ভাবোঁ যে 300-400 কিলোমিটাৰ এইবাৰ নতুন মথাউৰি বনাম। 300 কিলোমিটাৰটো নতুন মথাউৰি বনাম। গতিকে ডেফিনেটলি সকলোৱে অলপ অলপকৈ পাব। কিন্তু পুঁজিৰ সমস্যাটো আমি এনেকুৱাটো নহয় যে বহুত পুঁজি আছে, পুঁজি সাপেক্ষে কাম আৰু কৰিম। সকলোকে আশ্বস্ত কৰিছোঁ, চেষ্টা কৰা হ'ব। ৰফিকুল। মাননীয় অধ্যক্ষ মহোদয়, বৰপেটা সংমণ্ডলৰ প্ৰশ্নখিনি আহিছে দিছে, তো মাননীয় মন্ত্ৰী মহোদয় কৈছে যে 132 ঠাইত টেম্পৰাৰী মেজৰ কাম চলিছে। হয়, চলিছে, এইবিলাক কাম কিছুমান জেগাত হৈ আছে। মই মন্ত্ৰী মহোদয়ক লগ কৰিছিলোঁ, মোৰ সমষ্টিত কাউৰজাহী যোৱা 2 দিনৰ পৰা মানুহে প্ৰাৰ্থনা কৰি আছে। কাউৰজাহী, ইছবপুৰ, মন্ত্ৰী মহোদয়ক মই জ্ঞাত কৰিছোঁ, তেখেতে পজিটিভ ৰেছপন্স দিছে। এতিয়া মোৰ সমষ্টিত ক'তো টেম্পৰাৰী মেজৰত কাম চলি থকা নাই। তো বৰডাঙা, কাউৰজাহী, আমগুৰি, ইছবপুৰ আদি কৰি এই কেই ঠাইত যদি
তেখেতে ইমিডিয়েট কাম কৰাই দিয়ে মন্ত্ৰী মহোদয়। মই ভাবো যথেষ্ট উপকৃত হ'ব মানুহখিনি। ৰফিকুল হুছেইন ডাঙৰীয়াই মই কালি কথা পাতিছিলোঁ নে পৰহি দাদা? পৰহি। তেখেতক কৈছিলোঁ কামখিনি আৰম্ভ কৰি দিবলৈ। আপোনাকতো কামখিনি আৰম্ভ কৰাই দিবও দিছিলোঁ কোনোবা এজন মানুহক দি, ইঞ্জিনিয়াৰক দি। গতিকে মই পজিটিভ মাইণ্ডছেটতে কাম কৰি আছোঁ। আপুনি যিটো কৈছে পৰহি দিনা এটা উত্তৰ আপোনাক দিয়ে থৈছোঁ। তথাপিতো আপুনি সদনত কৈছে, সেইটো বাৰু ময়ো ভাল পালোঁ যে মই কৰিছোঁ যে ময়ো আপোনাক ক'ব পাৰিলোঁ। গতিকে অলৰেডি কৰা হৈছে, আপুনি কৰি লওক। ধন্যবাদ। ৰমেন্দ্ৰ নাৰায়ণ কলিতা। মাননীয় অধ্যক্ষ মহোদয়, মোৰ সমষ্টিৰ মাজেৰেও ব্ৰহ্মপুত্ৰ নদী গৈছে আৰু তাতে মোৰ গুৱাহাটী বিশ্ববিদ্যালয় আৰু সিফালে ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট আছে। ইতিমধ্যে কিছু কাম আগৰ মাননীয় জলসম্পদ মন্ত্ৰীয়ে কৰিছে, এতিয়া কিছু অংশ বাকী আছে। যদি সেইখিনি কৰা নহয় তেনেহ'লে হয়তো এটা সময়ত আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ আৰু গুৱাহাটী বিশ্ববিদ্যালয় ব্ৰহ্মপুত্ৰৰ বুকুত যাব। গতিকে সদিলাপুৰৰ পৰা মাজীৰ গাঁৱলৈকে যি অংশত কাম হোৱা নাই সেই অংশখিনিত কৰাৰ ব্যৱস্থা গ্ৰহণ মন্ত্ৰী কৰিব। মহোদয়। মন্ত্ৰী মহোদয়। মই যাব পৰা নাছিলোঁ দাদাই, মই যোৱাও কথা, এদিন চাই আহিম, চাই পেলাই কামখিনি কৰিবলৈ যত্ন কৰিম। কুৱেশ্যন নম্বৰ 242। কুৱেশ্যন নম্বৰ 242। ছাৰত আজি কুৱেশ্যন নম্বৰ 242। বহক না, আপুনি কুৱেশ্যনটো যাবলৈ দিয়কচোন। ছাৰ এই গোটেই 242। এটা কুৱেশ্যন কাইণ্ডলি কনচিডাৰ কৰক ছাৰ। নাই নাই নাই, তিনিজন গ'ল হৈছে। সাপ্লিমেণ্টাৰী আপুনি এইটো হাইছ ৰেকৰ্ডত বহুত ঘণ্টা হৈ গ'ল আপোনাৰ স্পীচ এছেম্বলিত। আপুনি বহক। ছাৰত ছাৰ হা? ক'ব দিছে কোনটো? কাইণ্ডলি এলাউ কৰক। নাই নাই, তেতিয়াতো চবকে ক'ব দিব লাগিব, নালাগে, সেইটো বেয়া কালচাৰ। আপোনালোকে দুইজনে চাহ খাই তাতে কথা পাতিব। ছাৰ ছাৰ এইটো সেশনত 242। এইটো সেশনত মই কোৱাই নাই ছাৰ। ছাৰ কাইণ্ডলি এলাউ কৰক ছাৰ। নহয়, এবাৰ এলাও কৰিলে চব এইটো ভংগ হৈ যায়। নাই স্পেচিয়েলি কনচিডাৰ কৰক ছাৰ। দুইজনৰ মাজত মন্ত্ৰী ডাঙৰীয়া ৰেছপন্স দিছে। স্পেচিয়েলি কনচিডাৰ কৰক ছাৰ। মই 1 মিনিটত ক'ম ছাৰ। কুৱেশ্যন নালাগে নালাগে ছাৰ নালাগে নালাগে। ছাৰ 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 মই চলাই আছো হাউচখন। আৰু যদি এইটো কুৱেশ্যন নালাগে, নহ'ব। কমলক ছাৰ কুৱেশ্যন মাননীয় ভালদৰে। মাননীয় অধ্যক্ষ মহোদয়, অসম চুক্তি ৰূপায়ণৰ ক্ষেত্ৰত কেইজনমান কাৰিকৰৰ মাজত আমাৰ মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া আছিলে, সেই বস্তুটো ভালকে জানে। অধ্যক্ষ মই যিটো প্ৰশ্ন কৰিছিলোঁ যে অসম চুক্তি যিটো হৈছে এইটোৰ বৈধতা কি, আমি উত্তৰটো ঠিক পালোঁ অধ্যক্ষ মহোদয়, যে ত্ৰিপাক্ষিক আলোচনা হৈছে, এইটো এটা বৈধ এটা চুক্তি। তো মোৰ প্ৰশ্নটো এনেকুৱা আছিলে, যদি অসম চুক্তি যদি বৈধ হয় তেনেহ'লে আমি কেতিয়াবা শুনা পাওঁ, কাৰণ অসম চুক্তিত লিখা আছে, ক্লজ 6ত লিখা আছে, কনষ্টিটিউচনেল ছেফগাৰ্ড, এডমিনিষ্ট্ৰেটিভ ছেফগাৰ্ড অসমীয়া ৰাইজৰ কাৰণে। আমি যেতিয়া দেখা পাওঁ যে তাজ বিমানটা যেতিয়া হোটেলত মিটিং হয়, অসম কোম্পানী যেতিয়া মিটিং পাতে, তেতিয়া মিটিংটো 71ৰ বিপৰীতে দিয়ে। অৰ্থাৎ অসম চুক্তিত 71-25 মাৰ্চ লিখা আছে কাট অফ ইয়াৰ, কিন্তু তাতে 51টো কেনেকুৱা হ'ল? সেইটো কাৰণে মই ভাবোঁ যে মুখ্যমন্ত্ৰী ইতিমধ্যে আমি চালোঁ যে খিলঞ্জীয়াৰ ভূমি আইন আনিব। এতিয়া অসমীয়া আছে, তাতে খিলঞ্জীয়াৰ আইনটো কেনেকুৱা আহিব? মানে গোটেই বস্তুটো খেলি মেলি হৈ গৈছে। মই ভাবিছোঁ এতিয়া ক্লজ 6ৰ ৰিপৰ্ট দিয়া হ'ব, ৰিপৰ্ট ছাবমিট কৰা নাই, কিন্তু খিলঞ্জীয়াৰ বাবে ভাষা সংস্কৃতি সংৰক্ষণৰ বাবে 100 কোটি ধৰিছে। এই টকাটো কাৰ ক্ষেত্ৰত ব্যৱহাৰ হ'ব? এইটো কাৰণে মই ভাবোঁ অধ্যক্ষ মহোদয়, যদি আমি সুপ্ৰিম কোৰ্টৰ আমি জাজমেণ্ট যদি চাওঁ, তেনেহ'লে আমি চাম বাৰু যে 1 মিনিট অধ্যক্ষ মহোদয়, জাজমেণ্ট যদি চাওঁ আমি, 2 Indian Supreme Court judge have passed a groundbreaking judgment. Gyan Sundar Mishra, M. Kajju, tribal people or Adivasis are descendant of the original inhabitant of India, unlike remaining 92% of the population who are descendant of immigrant. এতিয়া অধ্যক্ষ মহোদয়, মোৰ প্ৰশ্নটো এনেকুৱা আছিলে যে অসম চুক্তিত এটা কথা কোৱা হৈছে, অধ্যক্ষ মহোদয় মাননীয় মুখ্যমন্ত্ৰী এটা কথা ক'লে, আৰু তেওঁৰ ডেফিনিশ্যনটো বেলেগ এটা ডেফিনিশ্যন, যে আমি 71 নামানো, আমি 51 নামানো। এইটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো ক'লে, আৰু অফিচিয়েল ষ্টেটমেণ্ট যিটো দিলে, আমি যিটো চালো যে সুপ্ৰিম কোৰ্টৰ আমি কাৰ কথাটো মানিম? অসম চুক্তি মানিম, তাই যে বিভিন্নভাৱে খেলি মেলি হৈ আছে। আপুনিতো অসম চুক্তিৰ মানুহ, এইটো কাৰণে আমাক এটা বুজাই দিয়ক না বস্তুটো কেনে। মাননীয় অধ্যক্ষ মহোদয়,
আমি এখন ৰাজ্যত বা দেশত খিলঞ্জীয়া বুলি ক'লে তাত আৰু ক'তো চুক্তি কৰিব লগা কথা নাই। গতিকে খিলঞ্জীয়াৰ বিষয়টো অসম চুক্তিৰ লগত সম্পৰ্ক কৰি দিব লগা বিষয় নহয়। খিলঞ্জীয়া বিষয়টো ইয়াত সকলোৱে জানে, যিবিলাক ভূমিপুত্ৰ, যিবিলাক ইয়াৰ ইণ্ডিজিনিয়াছ পিপল, যিবিলাক মানে আজি মানে ইউনেস্কোলৈকে যাৰ সূত্ৰ আনিছে, য'ত মানে কোন কোন খিলঞ্জীয়া হ'ব পাৰে, এই বিষয়টো বেলেগ। অসম চুক্তি মতে যিখন ক্লজ 6 আছে, তেখেতে সুধিছে, ক্লজ 6ত আছে অসমীয়া ৰাইজৰ সাংস্কৃতিক, সামাজিক, ভাষিক পৰিচয় আৰু ঐতিহ্য ৰক্ষা, সংৰক্ষণ আৰু বিকাশৰ বাবে যেনেধৰণে দৰকাৰ সাংবিধানিক, আইনগত আৰু প্ৰশাসনিক ৰক্ষণাবেক্ষণৰ ব্যৱস্থা কৰিব। এতিয়া অসমীয়া সূত্ৰটো এতিয়ালৈকে কিন্তু হোৱাগে নাই। বিভিন্ন সময়ত বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছিলে। ধৰি লওক, আমি সকলোৱে কিছু সন্মানীয় বিধায়কে জানো, প্ৰণৱ গগৈ ডাঙৰীয়া যেতিয়া অধ্যক্ষ আছিল, ইয়াত অসমীয়া সূত্ৰৰ বিষয়ে যথেষ্টখিনি আলোচনা হৈছিল। ঠিক তেনেকে অসমীয়া সংখ্যাৰ বাবে 2006 চনৰ অক্টোবৰ মাহতো অসম চৰকাৰৰ মন্ত্ৰীসভাত এখন কেবিনেট চাব কমিটি হৈছিল। সেই কেবিনেট চাব কমিটিটো বৰ বিশেষ ইয়াত সূত্ৰ নোলাল বা আঠখনীয়া হৈ থাকিল। প্ৰণৱ গগৈ মাননীয় অধ্যক্ষ ডাঙৰীয়াই সকলো দলক লৈ প্ৰায় 53টা সংগঠন এই বিধানসভাৰ কাৰ্যালয়তে তেখেতে মাতি আলোচনা বিলোচনা কৰি এটি সমাধান সূত্ৰ ওলাইছিল। কিন্তু এই সমাধান সূত্ৰটো সদনত উত্থাপন কৰা সময়ত, সেই সময়ত শাসকীয় দলৰ পৰাই যথেষ্ট আপত্তি অহাৰ কাৰণে আমি হয়তো বিৰোধী পাৰ্টি যেতিয়া যিসকল আছিল ছাপোৰ্ট কৰিছিল, শাসকীয় দলৰ পৰাই বিৰোধাচৰণ হোৱাৰ কাৰণে এই বিষয়টো মীমাংসালৈ যাব নোৱাৰিলে। গতিকে তেখেতে যিটো কথা কৈছে খিলঞ্জীয়া শব্দটো অসম চুক্তিৰ লগত সম্পৰ্ক কৰি আমি আলোচনা কৰিবলগীয়া নাই। অসম চুক্তি নহ'লেও খিলঞ্জীয়া ইয়াত আছিল, থাকিব আৰু ভৱিষ্যতেও থাকিব। আৰু খিলঞ্জীয়াক যিকোনো চৰকাৰে সাংবিধানিকভাৱে ৰক্ষণাবেক্ষণ দিবই লাগিব। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অধিক তৎপৰতা গ্ৰহণ কৰিছে খিলঞ্জীয়াসকলৰ কাৰণে, সেইটো ভাল বাৰ্তা। কিন্তু সাংবিধানিকভাৱে সকলো খিলঞ্জীয়াই নিজৰ নিজৰ ঠাইত সুৰক্ষিত হ'ব। Second supplementary. অধ্যক্ষ মহোদয়, এতিয়া গম পালো বস্তুটো যে অসম চুক্তিৰ লগত খিলঞ্জীয়াৰ কোনো সম্পৰ্ক নাই। মন্ত্ৰী মহোদয় যিটো ক'লে, যিটো অসম চুক্তিৰ লগত অসম চুক্তিয়ে খিলঞ্জীয়া বিষয়ে চুই যাব definition পাৰিব, কিন্তু অসম চুক্তিৰ লগত খিলঞ্জীয়াক জড়িত কৰি খিলঞ্জীয়াক আৰু বেলেগ ধৰণে ব্যাখ্যা কৰিবলগীয়া নাই। মই মোটামুটি এটা গম পালো অধ্যক্ষ মহোদয়। ছেকেণ্ড, মোৰ 9 নম্বৰ প্ৰশ্নত যিটো হেৰি আছিলে যে বংগবাসী মানুহ 28.92%, মানে 29% মানুহ, যিটো প্ৰশ্নটো যিটো আছিলে, মোৰ ক'ব লগা এইটো অধ্যক্ষ মহোদয়, ইতিমধ্যে আমি চালো যে আমাৰ এছ'চিয়েট লেংগুৱেজ হিচাপে বড়োক দিয়া হৈছে। আমি ভালে পাইছোঁ, এইটো বস্তুটো আমি আদৰণি জনাইছোঁ অধ্যক্ষ মহোদয়। বিধানসভাৰ সূত্ৰে যেতিয়া আহোঁ তেতিয়া আমাৰ বড়োটো লেখা থাকে, ভালে কথা। আৰু মাল্টি লেংগুৱেজ আমাৰ এটা ষ্টেট এইটো ভালে বস্তু হৈছে। তো মোৰ কথাটো আছিলে যে 29% মানুহ, বংগবাসী মানুহ, সিহঁতৰ এছ'চিয়েট লেংগুৱেজ কৰিবৰ কাৰণে কিবা ব্যৱস্থা ল'ব নেকি? কাৰণ আমাৰ আল্টিমেটলি এইটো কথা ক'লেই আমাৰ পাৰ্লামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰ মোৰ বন্ধুবৰ পীযুষ হাজাৰিকাই বেয়া পাই যাব আৰু ক'ব যে মই এইটো লৈ ৰাজনীতি কৰি আছোঁ। মই ৰাজনীতি কৰিবলৈ বিচৰা নাই, এইটো লৈ মোটেই বিচৰা নাই। আপোনালোকে বড়োক দিছে, ভাল পাইছোঁ। বড়োক যেতিয়া দিছে, বেংগলী মানুহৰ কাৰণে দিব নেকি, কিবা ব্যৱস্থা ল'ব নেকি আগন্তুক দিনত? এইটো মন্ত্ৰী মহোদয় পৰা মই ক্লিয়াৰ জানিবলৈ বিচাৰিছোঁ। মাননীয় অধ্যক্ষ মহোদয়, এই বিষয়টোৰ উত্তৰ অসম চুক্তিৰ বিভাগৰ পৰা দিব পৰা উত্তৰ নহয়। মানে চৰকাৰৰ মনোভাৱ কি আছে, দৰকাৰ হ'লে মুখ্যমন্ত্ৰীয়ে জনাব পাৰে, পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰে মানে জনাব পাৰে। কিন্তু মই জনাবলৈ হ'লে মই এইটো দায়িত্বৰে জনাব নোৱাৰোঁ। কিন্তু এই ক্ষেত্ৰত এটা কথা যে অসম চুক্তিৰ ওপৰত অসম চুক্তিৰ ভিত্তিত কি হ'ব, অসম চুক্তিৰ ভিত্তিত এই বিষয়টো নাই। গতিকে এইটো আজিৰ কুৱেশ্যনৰ উত্তৰৰ আওতাত নপৰে। নিশ্চয় ধন্যবাদ। 29% আছে, সদ্ভাৱ থাকিব। Honorable LOP.
স্যার এই অসম চুক্তি অনুসৰি যিটো বিদেশী নাগৰিকৰ সংজ্ঞা আৰু সমস্যা এইখিনিৰ ক্ষেত্ৰত নতুন নাগৰিকত্ব আইন অহাৰ পিছত কিবা স্থিতি সলনি হ'ব নেকি এইটো বিষয়ে মই মন্ত্ৰী মহোদয়ৰ পৰা জানিব মন্ত্ৰী বিচাৰিছোঁ। মহোদয় মাননীয় অধ্যক্ষ মহোদয়, তেখেতে আপুনি সেইটো ক'লে ন ক্লজ 5ৰ যি হয়। কোন বিদেশী হ'ব সংজ্ঞা নিৰূপণ কৰা আছে তাৰপিছত নতুন আইনখন অহাৰ পিছত ইয়াৰ আমাৰ নতুন আইন মানে কি আইনৰ যি কথা নাগৰিকত্ব সংশোধনী আইন যিখন আহিলে হিন্দু বাংলাদেশী তাৰ আহিলে ভিত্তিত- হয়, হয়। হিন্দু বাংলাদেশী আহিলে অসম চুক্তিৰ কি হ'ব? ৰ'বা মাননীয় অধ্যক্ষ মহোদয়, এই কথাটো আপোনালোকে মন্ত্ৰী মহোদয় উত্তৰ দি আছে। মই দি আছো কিয় হ'ব উত্তৰ দি এখন আছো। উত্তৰটো শুনি লওক। এতিয়া কথা হ'ল কি, এইটো কথা সাধাৰণতে চৰ্চা হৈ আছে যে মানে ক্লজ এইটো আচলতে ক্লজ 5ত আছে। আপুনি যিটো কথা সুধিলে এই কুৱেশ্যনটোৰ লগত ৰিলেটেড নহয়, তথাপিও ক্লজ 5ত যিখিনি কথা কৈছে সেইখিনি পিছত আমি নাগৰিকত্ব সংশোধনী আইনখন আহিলে কি হ'ব। এতিয়া নাগৰিকত্ব সংশোধনী আইনখনৰ ক্ষেত্ৰত এটা কথা আমি কোৱা উচিত হ'ব বা ক'ব লাগিব, সেইটো হৈছে এই নাগৰিকত্ব সংশোধনী আইনৰ ক্ষেত্ৰত আজিৰ দিনটোত এই কথাটো আইনখনো আমাৰ ইয়াত বলবৎ হোৱা নাই, তাৰ আমাক নিৰ্দেশো দিয়া নাই, আৰু সুপ্ৰিম কোৰ্টতো কেইবাটাও কেছ চলি আছে চাবজুডিচ। চাব জুডিচ এটা আমি ইয়াত কথা পতা উচিত হ'ব নে Thank you. নহ'ব, গতিকে মই ইমানতে সামৰণি ঠিক আছে। নাই এইটো দুৰ্গাদাস বৰা। আইন এখন দুৰ্গাদাস হৈছে, বৰা, কেনেকে অখিল substitute অখিল কৰা হ'ব? বৰা। নাই দুৰ্গাদাস বৰা। আপুনি কাৰ সম্পৰ্কে স্থিতি স্পষ্ট কৰক। দুৰ্গাদাস বৰা। মন্ত্ৰী মহোদয়, অধ্যক্ষ মহোদয়ৰ জৰিয়তে মই জানিব বিচাৰিছোঁ 6 নম্বৰ দফা ইমপ্লিমেণ্টেশ্যনৰ কাৰণে মন্ত্ৰী মহোদয় কুৱেশ্যন কৰি আছে। 6 নম্বৰ দফা ইমপ্লিমেণ্টেশ্যনৰ কাৰণে কেন্দ্ৰীয় চৰকাৰৰ হোম ডিপাৰ্টমেণ্টে 2 বছৰৰ সময় দিছিল। 2 বছৰটো পাৰ হ'বলৈ হৈছে চাগে, তাৰ ভিতৰত হ'বগেনে সেই ৰিপৰ্টৰ বিষয়টো? মাননীয় অধ্যক্ষ মহোদয়, ক্লজ 6ৰ ক্ষেত্ৰত এটা 35 বছৰীয়া দীঘলীয়া সময়, যি সময়ত ক্লজ 6ৰ কথা হয়তো বিষয়া পৰ্যায়ত কেইবাখনো ট্ৰাইপাৰ্টাইট কমিটি হৈছিল, য'ত নৰ্থ ইষ্টৰ জইণ্ট ছেক্ৰেটেৰী হোম আৰু এইফালে আছু, সদৌ অসম ছাত্ৰ সন্থা আৰু ৰাজ্য চৰকাৰ তিনিটা মিলি তেনেকুৱা কমিটি ইয়াত হৈছিল। সেইবিলাকৰ ফলপ্ৰসূ কোনো ৰিপৰ্ট নোলাল, 2-3বাৰ হৈছিল। এতিয়া শেহতীয়াভাৱে এটা বলিষ্ঠ পদক্ষেপ যোৱা চৰকাৰখনে, নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ চৰকাৰখনে লৈছিলে, সেইটো হৈছে যে এজন হাইকোৰ্টৰ উচ্চ পৰ্যায়ৰ এজন জাজক দি কমিটি কৰি দিছিল, য'ত পাব্লিকৰ মাজৰ ৰাইজৰ মানুহ আছিল। সেইখনৰ যিটো ৰিপৰ্ট দিছে, সেই ৰিপৰ্টটো লগত এইটোও লিখা আছে যে এই ৰিপৰ্টটো আইনগতভাৱে প্ৰয়োগ কৰা বিষয়খিনি চৰকাৰে চালিজাৰি চাবলৈ 2 বছৰ সময় দিছে। এতিয়া নিশ্চয় এই বিষয়টো তাত প্ৰক্ৰিয়াৰ মাজত আছে। আমি আশা কৰিম যে এই প্ৰক্ৰিয়াৰে আমি আগবাঢ়িব পাৰিম। ধন্যবাদ। আমিনুল অনিষ্ট। এইটোৱেই উত্তৰ দিছে। উত্তৰ দিছে। আমি ইয়াত এটা বস্তু লক্ষ্য কৰিছো যে অসমৰ যিটো অসম চুক্তিটো বৈধ বুলি ইয়াত এনচাৰত আহিছে। মই দেখিছো যে অসম চুক্তিৰ ক্লজ 5 1971 24 মাৰ্চ মিডনাইটলৈকে যিখিনি মানুহ আহিছে সেইখিনি মানুহ ইণ্ডিয়ান, আৰু যিখিনি পিছত আহিছে তেখেতসকল ফৰেনাৰ্ছ, এই কথাটো আছে। এই দ্বিপাক্ষিক চুক্তিটো চিটিজেনশ্বিপ এক্ট 1955 সেকশন 6 এমেণ্ড কৰা হ'ল। এমেণ্ড কৰি সেকশন 6A ইনচাৰ্ট কৰা হ'ল। ইনচাৰ্ট কৰি তাত স্পষ্টভাৱে কোৱা হ'ল যে অসমৰ ক্ষেত্ৰত 1971 24 মাৰ্চ 25 মাৰ্চ আৰু ৰিমেইনিং ৰেষ্ট অফ দ্য ইণ্ডিয়া সেইখিনিক 1951। এই কথাখিনি আমাৰ চিটিজেনশ্বিপ এক্ট 1955ত কোৱা হ'ল। পৰৱৰ্তী সময়ত আমি দেখিলোঁ যেতিয়া কাটো অনা হ'ল,
কেবৰ পৰা যেতিয়া কা হৈ গ'ল, পাছ হৈ গ'ল, এই কাটোৱে অসম চুক্তি, আসাম একৰ্ড 1955 আৰু ছেকশ্যন 6A চিটিজেনশ্বিপ এক্ট ভায়লেশ্যন কৰিলে। আজি দুটা চেন্ট্ৰেল গভৰ্ণমেণ্টৰ এক্টৰ মাজত কণ্ট্ৰাডিক্ট, চিটিজেনশ্বিপ এক্ট 1955 এণ্ড কা দুটাৰ মাজত কণ্ট্ৰাডিক্ট হৈ আছে। এই দুটাৰ মাজত কণ্ট্ৰাডিক্ট হ'লে, আৰু আমি দেখিছোঁ যে এইটো যেতিয়া সুপ্ৰিম কোৰ্টত কেছ চলিছিল, তেতিয়াও আমি দেখিছিলোঁ যে ষ্টেট গভৰ্ণমেণ্টৰ যিটো এফিডেভিট লাষ্ট আমাৰ যিটো গভৰ্ণমেণ্ট আছিল, এই চৰকাৰ এইটো দলৰে গভৰ্ণমেণ্ট আছিল, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া যিটো গভৰ্ণমেণ্ট আছিল, সেই ষ্টেট গভৰ্ণমেণ্টে সুপ্ৰিম কোৰ্টত যিটো এফিডেভিট দিলে, তাত কিন্তু 1971 25 মাৰ্চে বিদেশী চিনাক্তকৰণৰ ভিত্তি বছৰ বুলি এফিডেভিট দিলে। এট দ্য ছেম টাইম চেন্ট্ৰেল গভৰ্ণমেণ্টেও এটা এফিডেভিট দিলে সুপ্ৰিম কোৰ্টত, সেইটোও মানে এজ পাৰ আসাম একৰ্ড দিয়া হ'ল। কিন্তু এইখিনি হোৱাৰ পিছত ষ্টেট গভৰ্ণমেণ্টৰ যিটো আমাৰ যিটো এফিডেভিট, চেন্ট্ৰেল গভৰ্ণমেণ্টৰ যিটো এফিডেভিট, অসম চুক্তিৰ ক্লজ 5, চিটিজেনশ্বিপ এক্ট 1955, ইমান বস্তু থকাৰ পিছতো এতিয়া কা আনিল এটা সেলফ কণ্ট্ৰাডিক্টৰী এটা ষ্টেণ্ডাৰ্ড আহিল। এই মুহূৰ্তত স্পষ্ট কৰিব নেকি যে আচলতে কাটো বৈধ হৈছে নে অসম চুক্তি? তেতিয়া অসম চুক্তি যদি ইমানখিনি হয়, তেতিয়াহ'লে ক নম্বৰ পোষ্টত অসম চুক্তিৰ বৈধতা থকা বুলি কৈছে। আৰু অসম চুক্তিৰ লগত আৰু এটা পইণ্ট আছে, মন্ত্ৰী ডাঙৰীয়াৰ লগত ক্লজ 6ৰ কাৰণে যিটো হাই লেভেল কমিটি বনাই দিয়া হ'ল, হাই লেভেল কমিটিৰ যিটো ৰিকমেণ্ডেশ্যন গ'ল, সেই ৰিকমেণ্ডেশ্যন আকৌ সেভাৰেল আৰ্টিকেল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন তেখেতসকলে কণ্ট্ৰাডিক্ট কৰিছে। সেইখিনিৰ কাৰণে আকৌ লিগেল কমিটিৰ হাতত তুলি দিয়া হৈছে। তেতিয়াহ'লে অসম চুক্তিৰ বৈধতা ক'ত থাকিল? মাননীয় অধ্যক্ষ মহোদয়, তেখেতে যিখিনি কথা দাঙি ধৰিছে, আটাইখিনি কথা হৈছে চেণ্ট্ৰেল এক্ট, চিটিজেনশ্বিপ এক্ট 1955 কওক, বাকী আইনৰ কথাই কওক, 1966ৰ বাকী 46ৰ ফৰেনাৰ ছেক্টৰ কথাই কওক, 1931ৰ মানে বিদেশী নাগৰিকৰ নাম পঞ্জীয়ন কৰা যিখন এক্ট, সেইখনৰ কথাই কওক, গোটেইখিনি কথা অসম চুক্তিৰ লগত জড়িত হৈ আছে। কিন্তু আটাইকেইখন আইনেই কেন্দ্ৰীয় চৰকাৰৰ হাতত থকা আইন, আৰু আটাইকেইখন আইনেই প্ৰয়োগ কৰা আৰু সংশোধন কৰা এই গোটেই বিষয়টো পাৰ্লিয়ামেণ্টৰ মজিয়া। এইটো আমি বিধানসভাৰ মজিয়াত আলোচনা কৰি থাকিব পাৰিম, কিন্তু ইয়াৰ কোনো সমাধান কৰিব নোৱাৰিম। এই সমাধান কৰিব নোৱাৰা উত্তৰটো, যিটো বস্তু আমি কৰিব নোৱাৰোঁ ৰাজ্য চৰকাৰে, সেই কথাটো মোৰ পৰা উত্তৰ বিচাৰিলে ইয়াত বৰ বিশেষ, বা ৰাজ্য চৰকাৰৰ পৰা উত্তৰ বিচাৰিলে বৰ বিশেষ কামত নাহিব। এইটো পাৰ্লিয়ামেণ্টৰ বিষয়, পাৰ্লিয়ামেণ্টৰ আইন, আৰু পাৰ্লিয়ামেণ্টৰ মজিয়াতে ইয়াৰ সমাধান আহিব লাগিব। ধন্যবাদ। প্ৰশ্ন সংখ্যা 243, অনাৰেবল মিনিষ্টাৰ পশুপালন। মাননীয় অধ্যক্ষ মহোদয়, উত্তৰ সদনৰ মজিয়াত দিয়া আছে। অধ্যক্ষ মহোদয়, মোৰ প্ৰশ্নটো আছিলে যে অসম চৰকাৰৰ দুগ্ধ উন্নয়ন বিভাগৰ অধীনত কিমান সংখ্যক দুগ্ধ প্ৰক্ৰিয়া আৰু প্ৰকল্প অসমত আছে? কিন্তু কিমান সংখ্যক আছে উত্তৰটো মই নাপালোঁ, কিন্তু কিমান কাৰ্যক্ষম হৈ আছে তাৰ ভিতৰত 8টা ঠাই অপাৰেশ্যনেল বুলি দেখালে, আৰু 2টা ঠাইত নন অপাৰেশ্যনেল, আৰু 3টা ঠাইত আণ্ডাৰ কনষ্ট্ৰাকশ্যন। কথাটো হৈছে কি যে ইয়াত নগাঁও আছে য'ত অপাৰেশ্যনেলটো লিখা আছে। মই জনাত প্ৰায় 2 বছৰ হৈ গ'ল, য'ত কলং কপিলি নামেৰে এটা ব্ৰেণ্ড হৈ গাখীৰ, ক্ৰীম, ঘিউ বা পনীৰ এইবিলাক তৈয়াৰ হৈছিলে, আৰু নগাঁৱৰ চাহিদাটো পূৰণ হৈছিলে। আজি 2 বছৰ ধৰি পেলাই এই কলং কপিলি ব্ৰেণ্ডটো বন্ধ হৈ আছে, য'ত আমাৰ ইটা জখলাই হওক, মাননীয় বিধায়ক পদ্মজিকৰ নেতৃত্বত কন্যাকা, এই ধৰণৰ এই ব্ৰেণ্ড লৈ পেলাই নগাঁৱতো চলিছিলে। 2 বছৰ ধৰি পেলাই বন্ধ হৈ আছে, ইয়াত কিন্তু অপাৰেশ্যনেল লিষ্টত আছে। গতিকে যিহেতু বন্ধ হৈ আছে, কেতিয়াকৈ এইটো অপাৰেশ্যনেল হ'ব তাৰ বিষয়ে মই জানিব বিচাৰিছোঁ। মাননীয় অধ্যক্ষ মহোদয়, আমাৰ উৎপাদনৰ ক্ষেত্ৰত কৈছে যে আমাৰ যিকেইটা ইতিমধ্যে মানে মিল্ক প্ৰচেছিং ইউনিট আছে, তাৰে মিল্ক প্ৰচেছিং ইউনিট আমি কৈছোঁ যে তেজপুৰ আৰু শিলচৰটো আছে,
বাকীকেইটাৰ ক্ষেত্ৰত আমাৰ নগাঁৱত যিটো বেবেজিয়াত আছে নহয় জানো, বন্ধ হৈ আছে। এতিয়া বেবেজিয়াৰ ক্ষেত্ৰৰ বিষয়টো মধ্যে আমি ইয়াৰ লগত নগাঁৱত জিলাত যিখন মানে হেৰি আছে, মিল্ক ইউনিয়ন আছে, নগাঁও মিল্ক ইউনিয়নখনৰ লগত 40খন সৰু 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 প্ৰাথমিক দুগ্ধ উন্নয়ন সমিতি আছে। সেইখনৰ সেই দুগ্ধ উন্নয়ন সমিতিৰ ফালৰ পৰা এটা কথা তেখেতসকলে প্ৰস্তাৱ দিছিল। সেই প্ৰস্তাৱটো দিছিলে নাপেডৰ ওপৰত, নেশ্যনেল প্ৰগ্ৰেম ফৰ ডায়েৰী ডেভেলপমেণ্ট। ইয়াৰ ক্ষেত্ৰত এতিয়া এটা কথা ঠিক হ'ল যে এই মানে আমাৰ আনহাতে বিভাগে আৰু এটা নতুন প্ৰকল্পৰ কথা নগাঁৱত দিছিল। গতিকে তাত ঠিক কৰিলে, মানে দিল্লীত ঠিক কৰিলে যে ইয়াত নতুন প্ৰকল্প হ'ব প্ৰয়োজন নাই, নগাঁৱৰ যিটো দুগ্ধ উন্নয়নৰ যিটো প্ৰকল্প আছে সেইটোকে শক্তিশালী কৰিব, ষ্ট্ৰেংথেনিং কৰিব। তাৰ কাৰণে যিটো প্ৰস্তাৱ, এই প্ৰস্তাৱ ইতিমধ্যে বহুখিনি আগবাঢ়িছে। আমাৰ ইয়াত আমাৰ যিখিনি বিভাগ LR আৰু কৰ্পৰেশ্যন আৰু TND এই গোটেইখিনিয়ে পাৰ কৰি এতিয়া বিত্ত বিভাগৰ ইকনমিক এফেয়াৰ্ছ ডিপাৰ্টমেণ্টত আছে। তেওঁলোকেও যথেষ্ট মানে অতি সোনকালে তেওঁলোকে ছিগনেল দিছেই মানে ইয়াত হৈ যাব বুলি। তেওঁলোকৰ পৰা অহাৰ লগে লগে চিফ ছেক্ৰেটাৰীত ফাইলটো আহিব আৰু এই নতুন ধৰণে এইটো ষ্ট্ৰেংথেনিং কৰাৰ পৰ্যায়টো আমি পাম। গতিকে মাননীয় বিধায়ক ৰূপক শৰ্মা ডাঙৰীয়াই যিখিনি কথা কৈছে, তেখেতৰ সেই বিষয়টো এনেধৰণে সমাধান হোৱাৰ ফালে আগবাঢ়িছে। সেকেন্ড সাপ্লিমেন্টারি এমাহমানৰ ভিতৰত আমি নিশ্চয় ভাল খবৰ পাম। ধন্যবাদ বন্ধু। আৰু এটা আছিলে মোৰ সাপ্লিমেন্টারি, আমাৰ 2008 চনতে NDDB যিটো আমাৰ ডায়েৰী ডেভেলপমেণ্ট বৰ্ড, ৱামুল ৱেষ্ট আছাম মিল্ক ইউনিয়ন লিমিটেড আৰু অসম চৰকাৰৰ মাজত এখন ত্ৰিপাক্ষিক চুক্তি 2008 চনতে। এই কাৰণটো আছিল যে যাতে অসমত যাতে দুগ্ধ উৎপাদনৰ ক্ষেত্ৰখন সংগঠিত কৰিব পাৰে আৰু উন্নয়ন কৰিব পাৰে। কথাটো হৈছে কি, 2008 চনৰ পৰা আজিলৈকে কিমান শতাংশ দুগ্ধ পালকক সংগঠিত কৰিলে আৰু তেওঁলোকৰ পৰিচালনা চলি থকা ৱামুল তাৰ পৰা আজি কিমান কেপাচিটি গাখীৰ স্থানীয় গোপালৰ পৰা ক্ৰয় কৰিছে আৰু কিমান শতাংশ বাহিৰৰ পৰা আহিছে, আমি জানিব বিচাৰিছো। মন্ত্ৰী মহোদয়। মাননীয় অধ্যক্ষ মহোদয়, এই ক্ষেত্ৰত আৰু দুই এটা কথা তাতে মানে মই যোগ দি ক'বলৈ বিচাৰিছোঁ। এতিয়া হৈছে কি, অসমত আজিৰ দিনটোত গাখীৰৰ চাহিদা হৈছে 2,588 মিলিয়ন লিটাৰ আৰু আমাৰ ইয়াত প্ৰডাকশ্যন হৈছে 970 মিলিয়ন লিটাৰ। এতিয়া আমি এইখিনি যদি চাওঁ 1,618 মিলিয়ন লিটাৰ আমাৰ ডেফিচিট আছে। কিন্তু এটা কথা, এই গোটেই কথাখিনি আমি বজাৰত যদি চাওঁ অসংগঠিত ৰূপত আছে, সংগঠিত ৰূপত নাই। গতিকে সংগঠিত ৰূপত মাত্ৰ 5% মানহে আছে, বাকীবিলাক অসংগঠিত ৰূপত আছে প্ৰায় 95%। গতিকে এতিয়া আমাৰ ইয়াত ঠিক কৰা হৈছে যে এই গোটেইবিলাক সংগঠিত ৰূপত আনিবলৈ, কোঅপাৰেটিভ কৰি পেলাই এইখিনি ঠিক কৰিবলৈ বিচৰা হৈছে আৰু কৰি এই সংগঠিত ৰূপত আনি গাখীৰৰ চাহিদা বৃদ্ধি কৰি, আৰু এইবাৰ বাজেটত কেইবাটাও কথা আহিছে, সকলোৱে শুনিছে, মই আৰু ৰিপিট কৰিবলৈ নাই বিচৰা। গতিকে এইখিনি নতুন উদ্যোগ হিচাপে দুগ্ধ ক্ষেত্ৰখনত লোৱা হৈছে। আমাৰ এই ক্ষেত্ৰত যিটো কথা কৈছে আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আৰু আমাৰ ৱামুল, ইয়াৰ মাজত যিখন আমাৰ কি হৈছে, এই সমবায় বিভাগৰ আওতাত পৰে এইটো। ইয়াৰ লগত হৈছে ভেটেনেৰী ডিপাৰ্টমেণ্ট জড়িত হৈ থকা নাই, কিন্তু এইটো কোঅপাৰেটিভে কৰিব
কোঅপাৰেটিভ কমিটি কৰি এইখিনি কৰিব। গতিকে এইটো মানে কোঅপাৰেটিভৰ লগত আছে। ধন্যবাদ। প্ৰশান্ত ফুকন। প্ৰশান্ত ফুকন। মাননীয় অধ্যক্ষ মহোদয়, আমাৰ আৰু লাহোৱাল সমষ্টিৰ সীমামূৰীয়া অঞ্চলত আমাৰ এটা প্লান্ট আছে। প্ৰায় আমাৰ 1000 লিটাৰ আৰু আজিৰ ডেটত তাক বৰ্ধিত কৰি প্ৰায় 3500 লিটাৰ গাখীৰ তৈয়াৰী হয় আৰু ডিব্ৰুগড় চহৰত বিশেষকৈ এইখিনি প্ৰায় 5000তকৈ বেছি উপভোক্তাই এই গাখীৰখিনি খোৱাৰ ব্যৱস্থা হয়। ইয়াৰ লগতে এইটো অতি জৰাজীৰ্ণ অৱস্থাত, সঁচা কথা ক'বলৈ গ'লে ৰাম ভৰোচাত চলি আছে। বহুত কষ্ট কৰি আমাৰ 2জন MLA, লাহোৱালৰ MLA আৰু ময়ো যথেষ্ট কষ্ট কৰি এই গাখীৰখিনি চলাই দিয়াৰ ৰাইজক দিয়াৰ ব্যৱস্থা এটা কৰি থকা হৈছে। এতিয়া মই এটা গুৰুত্বপূৰ্ণ কথা মই ইয়াত স্থাপন কৰিব খুজিছোঁ যে আমাৰ চৰকাৰে আগন্তুক দিনত মিল্ক ATM দিয়াৰ ব্যৱস্থা কৰিব পাৰিব নেকি? মন্ত্ৰী মহোদয়। মিল্ক ATM, কাৰণ মিল্ক ATMটো হ'লে ৰাইজৰ খুব ভাল হ'ব। আৰু মোৰ সমষ্টিত মোৰ আজি 5টা মিল্ক ATM আছে, মই যিটোৱে আজি ইয়াত সফল লাভ কৰিছোঁ। এইটো ব্যৱস্থা কৰাৰ কিবা ব্যৱস্থা আঁচনি ল'ব নেকি? যদিও আজি কৃষিমন্ত্ৰী নাই, যদি আমাৰ কেশৱ মহন্ত ডাঙৰীয়া দিলে ভাল পাম। ইয়াৰ পিছত মন্ত্ৰী মহোদয়। আচ্ছা, একেলগে 2জন ছাপ্লিমেণ্টাৰী আপুনি কৈ। অধ্যক্ষ ডাঙৰীয়া, এই যি গাখীৰৰ যিটো কথা ইয়াত আলোচনা হৈছে, আজি মন্ত্ৰী ডাঙৰীয়াই উত্তৰ দিছে, এইটোৱে আমাৰ আচলতে স্বনিৰ্ভৰশীল হ'বলৈ হ'লে এই দুগ্ধ বিপ্লৱটোক আমি সঠিক পৰিকল্পনাৰে আগুৱাই নিয়াৰ প্ৰয়োজন আছে। মন্ত্ৰী ডাঙৰীয়াই উত্তৰ দিছে, কিন্তু এই ক্ষেত্ৰত আমি যদি চাওঁ যে 2008 চনতে NDDP-ক এই সময়ত অসমলৈ দায়িত্ব দিয়া হৈছিল গাখীৰৰ উৎপাদন বৃদ্ধি কৰিবৰ কাৰণে, আৰু অসমখন 3টা ভাগত ভগাই লৈছে, তামোল, ৱামূল, ইমূল। এতিয়া ৱামূলটো আমাৰ নগাঁৱকে ধৰি এইকেইখন ডিষ্ট্ৰিক্টত চলি আছে। ইমূল আৰু কামূল এইকেইটা পাৰ্টত কিন্তু দুগ্ধ বা উৎপাদনৰ কাৰণে সংগঠিত ৰূপত কোনো কাম হোৱা নাই। আমি যিটো 95% আনঅৰ্গেনাইজ গৌপালক আছে, তেওঁলোকক সংগঠিত কৰিবলৈ যি কোঅপাৰেটিভৰ ব্যৱস্থা মন্ত্ৰী ডাঙৰীয়াই কৈছে, যে এই কোঅপাৰেটিভ ৰেজিষ্ট্ৰেশ্যনৰ যিটো ডায়েৰী ডিপাৰ্টমেণ্টৰ হাতত তেওঁলোকৰ অথৰিটিটো আছিলে, সেইটো কোঅপাৰেটিভে নিজৰ হাতলৈ লৈ গুচি গ'ল। তাৰ কাৰণে সংগঠিত কৰাৰ ক্ষেত্ৰত ডায়েৰী ডিপাৰ্টমেণ্টে যিখিনি পৰিকল্পনা হাতত লৈছে, এই বিপ্লৱটো আচলতে সঠিকভাৱে আগুৱাই লৈ যোৱা নাই। এতিয়া NDDP ছেপ্টেম্বৰ মাহত তেওঁলোকৰ ম্যাদ আচলতে শেষ হয়, কিন্তু তেওঁলোকক আকৌ দিয়াৰ সিদ্ধান্ত লৈছে। কিন্তু যিখন বোৰ্ড, এই বোৰ্ডখনত কিন্তু অসমৰ এজনো ডাইৰেক্টৰ নাই। গতিকে অসমৰ ডাইৰেক্টৰ দিয়াৰ ব্যৱস্থা কৰিব লাগে। ৱামূল যেনেকৈ ফাংচনিং হৈ আছে, ঠিক তেনেকৈ ইমূল আমাৰ শোণিতপুৰৰ পৰা ইপিনে ধেমাজি, লখিমপুৰ, ডিব্ৰুগড়, তিনিচুকীয়া, গোলাঘাটলৈকে এই গোটেই অঞ্চলটো আনঅৰ্গেনাইজ হৈ আছে। এইটো ইমূলটো ফাংচনিং হৈ থকা নাই, অথচ আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ টকাও 42 কোটি ইমূলৰ নামত আছে। এইটো ফাংচনিং কৰিবৰ কাৰণে আমি যিখিনি কথা কৈ আছো, আজি প্ৰশান্ত ফুকন ডাঙৰীয়াই যিটো কথা কৈছে, তেনেকে তেজপুৰতো আছে। আমাৰ যিখিনি ডায়েৰী ফাৰ্ম আছে, সকলো আছে ডেইট ফাৰ্ম হৈ আছে। এইখিনি সক্ৰিয় কৰিবলৈ, সংগঠিত ৰূপত কৰিবৰ কাৰণে NDDP-ত যি আমাৰ ৰাজ্যখনৰ বোৰ্ড অফ ডাইৰেক্টৰ্ছত মানুহ থাকিব লাগে, থকাৰ ব্যৱস্থা কৰিব লাগে, আৰু সংগঠিত কৰি এই বিপ্লৱটো ত্বৰান্বিত কৰিবৰ কাৰণে কাম কৰিবলৈ আমাৰ চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। মন্ত্ৰী মহোদয়, 2জনৰো উত্তৰটো। মাননীয় অধ্যক্ষ মহোদয়, প্ৰথমতে মই আমাৰ মাননীয় সদস্য প্ৰশান্ত ফুকন ডাঙৰীয়াৰ কথাটো কৈছোঁ। তেখেতে যিটো কথা ক'লে আমাৰ লাহোৱালৰ কথা, লাহোৱাল ডিব্ৰুগড় বুলি আছে, টাউন মিল্ক ছাপ্লাই স্কিম লাহোৱাল ডিব্ৰুগড়। ইয়াতে তেখেতে গোটেই কথাখিনি কৈছে, তাৰ কেপাচিটি বঢ়াব লগা কথা আছে। ইয়াত আচলতে এইটো স্কিমত আগতে লাহোৱালত 2000 কেপাচিটিৰ হেৰি আছিল, কিন্তু ইয়াৰ কেপাচিটি বঢ়াবৰ কাৰণে RIDF 25ৰ অধীনত ইয়াক ষ্ট্ৰেংথেনিং কৰাৰ প্লেনটো ইতিমধ্যে কৰি থকা হৈছে কাম।
গতিকে কৰি থকা হৈছে RIDF 25ৰ ধনেৰে। গতিকে এইটো তেখেতে আশা কৰা ধৰণে অতি সোনকালে ষ্ট্ৰেংথেনিং হ'ব। আৰু মাননীয় পদ্ম হাজৰিকা ডাঙৰীয়াই যিকেইটা কথা দাঙি ধৰিছে, সেইকেইটা কথা আচলতে খুব প্ৰয়োজনীয় কথা যে আমাৰ যিটো দুগ্ধ বিপ্লৱ, এই দুগ্ধ বিপ্লৱটোৰ ক্ষেত্ৰত যথেষ্টখিনি সুবিধাও আছে আৰু সুবিধা আহিছেও। খালি তাক প্ৰয়োগৰ বিষয়টোৰ ওপৰত নিৰ্ভৰ কৰিছে। এতিয়া এই কোঅপাৰেটিভবিলাক, সমবায়বিলাক কি হৈছে কোঅপাৰেটিভ ডিপাৰ্টমেণ্টৰ লগত, আৰু ইয়াৰ মানে আচলতে ইয়াত জড়িত হ'ব লগা বিভাগটো হৈছে মানে ভেটেনেৰী ডায়েৰী, মানে ভেটেনেৰী আণ্ডাৰত যিটো ডায়েৰী বিভাগ, ডায়েৰী। গতিকে এই বিষয়টো পৰামৰ্শ আহিছে। মই আজি যেহেতু বিভাগীয় মন্ত্ৰী নহয়, মই কথাটো সেইধৰণে কৈ দিয়া উচিত নহ'ব। আপোনালোকৰ সদনৰ মজিয়াৰ এই বাৰ্তাটো মই বিভাগক দি এই ধৰণে যাতে আগবাঢ়িব পাৰে, এইখিনি মই দায়িত্ব লৈছোঁ। ধন্যবাদ। জাকিৰ। অধ্যক্ষ মহোদয়, ইতিমধ্যে মাননীয় মন্ত্ৰী ডাঙৰীয়াই উত্তৰ দিছে। আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সততে কৈ থাকে যে ভাৰতবৰ্ষৰ ভিতৰত শ্ৰেষ্ঠ 5খন ৰাজ্যৰ ভিতৰত অসম কৰিব লাগিব, আত্মনিৰ্ভৰশীল অসম কৰিব লাগিব। এই ক্ষেত্ৰখনত যদি সঁচাকৈ প্ৰকৃতত কৰিব লাগে তেনেহ'লে কিছু ক্ষেত্ৰত আমি গুৰুত্ব দিব লাগিব, আৰু তাৰে উল্লেখযোগ্য ক্ষেত্ৰ হ'ল পশুপালন বিভাগ। ইয়াতে এটা আজি মোৰ আনুষ্ঠাৰ কুৱেশ্যনত এটা উত্তৰ দিছে যে অসমত দৈনিক গড়ে 2.67 মিলিয়ন লিটাৰ গাখীৰ উৎপাদন হয়, আৰু অসমত দৈনিক গড়ে 7.09 মিলিয়ন লিটাৰ গাখীৰৰ প্ৰয়োজন হয়। অৰ্থাৎ অসমত যিমান গাখীৰৰ প্ৰয়োজন হয় তাতকৈ উৎপাদন কম হয়। কিন্তু যোৱা সময়ছোৱাত অধ্যক্ষ ডাঙৰীয়া দেখিছোঁ বিভিন্ন গোপালকসকলে গাখীৰ মুকলিকৈ পেলাই দিছে, গাখীৰ বিক্ৰী কৰিব পৰা নাই, বজাৰ পোৱা নাই, গাখীৰ পেলাই দিছে। অথচ যি সময়ত গোপালকসকলে গাখীৰ পেলাই দিছে, ঠিক তেনেকুৱা এটা সময়ত বাহিৰৰ পৰা গাখীৰ আহিব লগা হৈছে অসমত। গতিকে মাননীয় আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী ডাঙৰীয়াৰ ওচৰত মন্ত্ৰী মহোদয়, আপোনালোকে যদি খবৰবোৰ নাৰাখে, যদি অন্দৰ ভাও ধৰে, তেনেহ'লে ক'বলগীয়া আমাৰ একো নাই। দেখিও নেদেখা মই কোৱেশ্যন প্ৰয়োজনীয় গাখীৰ উৎপাদন ইয়াতে নহয়, বাহিৰৰ পৰা গাখীৰ আহি আছে, ঠিক তেনেকুৱা সময়ত অসমৰ গোপালকসকলে গাখীৰ পেলাই দিব লগা হৈছে। এই ক্ষেত্ৰত আপোনাৰ জৰিয়তে মাননীয় বিভাগীয় মন্ত্ৰী ডাঙৰীয়াৰ হৈ মাননীয় মন্ত্ৰী ডাঙৰীয়াই উত্তৰ দি আছে। তেখেতৰ পৰা জানিব বিচাৰিম যে পৰৱৰ্তী সময়খিনিত আত্মনিৰ্ভৰশীল অসম কৰাৰ ক্ষেত্ৰত এই বিভাগটোক পুনৰুজ্জীৱিত কৰাৰ কাৰণে, গোপালকসকলক লাভান্বিত কৰাৰ কাৰণে, আৰু অসমৰ গাখীৰৰ উৎপাদনেৰে যাতে অসমৰ যিখিনি গাখীৰৰ চাহিদা হয় তাক পূৰণ কৰাৰ কাৰণে বিভাগে কি কি ব্যৱস্থা হাতত লৈছে আৰু ল'ব, এই কথাখিনি জানিব বিচাৰো। মন্ত্ৰী মহোদয়। মাননীয় অধ্যক্ষ মহোদয়, এই যিকেইটা কথা কৈছে যে গাখীৰৰ কথা, গাখীৰ এতিয়া আমাৰ যোৱাবাৰ বিশেষকৈ, এইবাৰ নহয়, যোৱাবাৰ বিশেষকৈ লকডাউন হৈছিল। লকডাউন হোৱা সময়ত দোকান বজাৰ চব বন্ধ হৈছিল। তেতিয়া গাখীৰৰ আচলতে কৰিব পৰা উৎপাদকসকলে অলপ অসুবিধাত পৰিছিল, আৰু সেইটো কথা সকলোৱে জানে, সেইটো হয়। কিন্তু সাধাৰণ সময়ত এইবাৰ হয়তো লকডাউন হোৱা নাই, কিন্তু কণ্টেইনমেণ্ট জোন থাকোঁতেও এইবাৰ কিন্তু গাখীৰৰ সেই হেৰিটো কোনো ধৰণৰ হেৰি হোৱা নাই। এতিয়া কথা হ'ল কি যে আজি দিনটোত আমাৰ তেখেতে যিটো পৰামৰ্শ দিছে, এইবাৰ বাজেটত আপুনি দেখিছে কেইবাটাও ইয়াৰ কাৰণে মানে গৰুৱেই নহয়, মহ, এনে আটাইখিনি বেলেগ বেলেগ ধৰণে ইয়াত আনি চৰকাৰে নতুন নতুন প্ৰজেক্ট লোৱাৰ কথাত মানে ইতিমধ্যে ঠিক কৰিছে। গতিকে এইখিনি যিহেতু ঠিক কৰিছে, তাৰ লগত প্ৰয়োজন হৈছে সংগঠিত ব্যৱস্থাটো। সংগঠিত ব্যৱস্থাটো দুটা ধৰণে লাগিব, উৎপাদনতো লাগিব, মাৰ্কেটিঙতো লাগিব। দুইটা সংগঠিত ব্যৱস্থাৰে হ'ব লাগিব, আৰু এই দুইটা ব্যৱস্থাৰ কাৰণে চৰকাৰে ইতিমধ্যে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে, আৰু মই আশা কৰিছোঁ
যে এইবাৰৰ পৰা বিশেষকৈ এই বাজেটৰ পিছৰ পৰা দুগ্ধ উৎপাদনৰ ক্ষেত্ৰত এটা সুসংগঠিত ব্যৱস্থাৰে আগবাঢ়িব। ধন্যবাদ। কুৱেশ্যন নম্বৰ 244। কুৱেশ্যন নম্বৰ 244। অনাৰেবল মিনিষ্টাৰ। মীন বিভাগ। মাননীয় অধ্যক্ষ মহোদয়, উত্তৰ সদনত দিয়া আছে। মাননীয় অধ্যক্ষ মহোদয়, মই তেখেতৰ পৰা ইমান দীঘলীয়া উত্তৰ বিচৰা নাছিলোঁ। মই মীন বিপ্লৱৰ কথা কোৱা নাছিলোঁ। মই নীল বিপ্লৱটোহে বিশেষকৈ উপস্থাপন কৰিছিলোঁ, কিন্তু আপোনাৰ সচিবালয়ৰ কোনোবাই হয়তো এই নীলটোকে মীন বিপ্লৱ বুলি লগাই দিয়াৰ পিছত তেওঁ ঢেৰ উত্তৰ দিবলগীয়া হ'ল। ইমান উত্তৰ মোক নালাগে, মোক এটাই চিধা তেখেতে উত্তৰ দিব লাগে, নীল বিপ্লৱৰ নামত কিবা অঘটন হৈছে নেকি, কৰাপশ্যন হৈছে নেকি? পুখুৰী খন্দা নোহোৱাকৈ পুখুৰী খান্দিছে বুলি পইচা উলিয়াই নিছে নেকি? সেইটো উত্তৰ দিয়ক তেখেতে। ইয়াত দিছে, নাই নিয়া, তেনেকুৱা হোৱা নাই বুলি দিছে। কিন্তু মই কৈছোঁ, তেখেতে হোৱা নাই বুলি কৈছে, মই হৈছে এই হোৱাটো মই দেখাইছোঁ। মহাগাণনিকৰ প্ৰতিবেদনে উদঙালে নীল বিপ্লৱৰ ভেকু ভাৱনা। 384টা পুখুৰী নখন্দাকৈ বিষয়া ঠিকাদাৰে ভগাই খালে 77 কোটি টকা। 9খন জিলা ভ্ৰমণ কৰি এজিয়ে বিচাৰি নাপালে এটাও পুখুৰী। এইটো অসমীয়া প্ৰতিদিনে চলাইছিলে 22 ডিচেম্বৰ 2020। তেখেতে সেইটোহে উত্তৰ দিব লাগে। মন্ত্ৰী মহোদয়। মাননীয় অধ্যক্ষ মহোদয়, আমাৰ সদস্য অতুল বৰা ডাঙৰীয়াই যে তেওঁ কুৱেশ্যন কৰা নাছিল মীন বিপ্লৱৰ ওপৰত। মই গোটেই কুৱেশ্যনখিনি যদি পঢ়ি দিওঁ তেনেহ'লে আপুনি গম পাব যে তেওঁ কি বিচাৰিছে আৰু মই কি দিছোঁ। ইয়াতে প্ৰথম কথাত বিচাৰিছে 2016 চনৰ পৰা আজি পৰ্যন্ত অসমত কিমান পুখুৰী খন্দাৰ আঁচনি গ্ৰহণ কৰা হৈছিল, কৰিছিল, জিলা কেইখনৰ নাম জনাব। এতিয়া পুখুৰী খন্দাৰ কামটো ছাৰ বিভিন্ন শিতানৰ জৰিয়তে হয়। কাজে শিতানবিলাক আমাৰ আনিব লাগিব। ইয়াতে SOPDৰ জৰিয়তে হয়, RIDF-ৰ জৰিয়তে হয়, ঠিক তেনেকুৱা ব্ল' ৰেগুলেশ্যনৰ জৰিয়তে হয়। গোটেইখিনি কথা নানিলে আমি উত্তৰটো কেনেকুৱা দিম? আৰু ইয়াতে ছাৰ বাকী কথাখিনিতো আছেই। মীন বিপ্লৱ আঁচনিৰ জৰিয়তে 2016 চনৰ পৰা আজি পৰ্যন্ত কিমান পুখুৰী খন্দা হ'ল। এতিয়া 16 চনৰ পৰা আজিলৈকে মীন বিপ্লৱৰ কথা মোৰ ক'বই লাগিব। এইটো আমাৰ বিভাগে কোনো পদ্যেই মই ভাবোঁ যে কিবা এটা মন গঢ়া কুৱেশ্যন বা আনচাৰ কৰা নাই। এই ক্ষেত্ৰত তেওঁ যেনেকুৱা যে হয় ঠিকাদাৰ এজিৰ পেৰা ছাৰ হয়, এজিৰ পেৰাৰ কথাত মই আপোনাক ক'ব পাৰোঁ, ইয়াতে নীল কোনো ঠিকাদাৰ নিয়োগ হোৱাই নাই ছাৰ। কাৰণ আপোনালোক জ্ঞাত আছে, আমাৰ চৰকাৰ অহাৰ পাছতে সদন সাক্ষী আছে, আমি প্ৰতিজন মাননীয় বিধায়কৰ ওচৰত চিঠি দিলোঁ যে ঘৰে ঘৰে পুখুৰী, ঘৰে ঘৰে মাছ, এই যে আমি এটা প্ৰগ্ৰাম লৈছিলোঁ, এই প্ৰগ্ৰামটো যাতে ছাকচেছফুল কৰা যায় তাৰ কাৰণে আপোনালোকে বেনিফিচিয়াৰীৰ নামখিনি চিলেক্ট কৰি দিয়ক। বেনিফিচিয়াৰীৰ নাম চিলেক্ট হ'ল, মাননীয় MLA সকলৰ পৰা আহিলে, DC-ক চেয়াৰমেন কৰি কমিটি পাতি দিয়া হ'ল, DC-ৰ চেয়াৰমেনৰ জৰিয়তে তেওঁলোকে লিষ্টখিনি দিয়া হ'ল। ইয়াৰ পাছতে পুখুৰী খন্দাৰ কাম আৰম্ভ হ'ল। আজিৰ দিনত আপোনালোকক ক'ব পাৰোঁ, হয় এজিৰ এটা পেৰা আছে, মই ইয়াতে উত্তৰত মই কৈছোঁ যে পুখুৰী নখুন্দাকে ধন উলিয়াই নিয়াৰ কোনো তথ্য চৰকাৰৰ হাতত নাই, আনকি ব্যাগম দুৰ্নীতি হোৱাৰ কোনো তথ্য চৰকাৰৰ হাতত নাই। কথাটো খাটাং যে নাই। আৰু মীন বিপ্লৱ সন্দৰ্ভত মহাগাণনিকৰ প্ৰতিবেদন সম্পৰ্কে চৰকাৰ জ্ঞাত হয়। মহাগাণনিকে প্ৰতিবেদন দিলে, এই প্ৰতিবেদনৰ ক্ষেত্ৰত কি দিছে ছাৰ? তেওঁলোকে 4টা পইণ্ট দিছিল। ইয়াতে কৈছে যে স্পেচিফাইড সাইট created under the scheme's SOPD, no existence of ponds at specified site. Sir, কথাটো এনেকুৱা
আৰু সদনৰ সাক্ষী আছে। 16ৰ পাছতে আমাৰ ইয়াতে ৰাজহ মন্ত্ৰী বহি আছে। ৰাজহ মন্ত্ৰীৰ জৰিয়তে এলটমেণ্ট আৰু সেটেলমেণ্ট দিয়া হৈছে 3,30,000 প্ৰায়। তাৰ আগতে ছাৰ বহুতখিনি ৰাইজে যেতিয়াই এপ্লিকেশ্যনটো দিয়ে তেওঁৰ দাগ পাট্টা নম্বৰৰ কথা দি দিয়ে, কিন্তু স্থানীয় ঠাইত গৈ এই দাগ পাট্টাটোৰ এটা হয়তোবা কোনো ঠাইত মিল নাথাকে। সেইকাৰণে যেতিয়া এই কথাটো হ'ল তেতিয়া আমি এজিক জনালো। এজি আকৌ আহিলে। এজি আহি যেতিয়া ফিল্ড ভেৰিফিকেশ্যনত গৈছে, যোৱাৰ পাছতে আমাৰ DFDOক জনোৱা নাই, তেওঁ চাৰ্কুল অফিচাৰক লৈ তেওঁ চাই কিছুমান ঠাইত দেখিলে যে স্পেচিফাইড ঠাইত নাই, হয়তো 5 নম্বৰ পাট্টাত দিলে, কিন্তু এইটো গৈ 6 নম্বৰ পাট্টাত হয়তোবা পোৱা গৈছে। এইটোৰ এটা কাৰণ আছে ছাৰ। যেতিয়া আমাৰ মাননীয় বিধায়কসকলে দিলে তেতিয়া বেনিফিচিয়াৰী আহি ক'লে আমাৰ ইমান পাট্টা নাম্বাৰ, কি লিখি দিলে। প্ৰেক্টিকেলি এই ইমান পাট্টা নাম্বাৰটো যদি অথেণ্টিফাইড হ'ব লাগে তেনেহ'লে পাটোৱাৰী যাব লাগে, পাটোৱাৰীয়ে চাৰ্টিফাই কৰি দিব লাগে। এতিয়া এটা পুখুৰী খুন্দাৰ কাৰণে যি বেনিফিচিয়াৰী আমি চিলেকশ্যন কৰিছোঁ কমিটিৰ জৰিয়তে, তেওঁলোকে ইমানখিনি হয়তো বা দেখা নাই। কোনো ঠাইত এনেকুৱা হৈছে ঠিকেই আছে, 5 নম্বৰ পাট্টাত দিলে, যেতিয়া কামটো আৰম্ভ কৰিবলৈ গ'ল তেতিয়া ভাইয়ে কিবা হৈ গ'ল, ইয়াতে নহয় ইয়াতে কৰি দিয়া, এইটো আমাৰ প্লটটো পৰিছে। পুখুৰী খান্দাৰ কাম হৈছে। হ'ব, ক্লিয়াৰ হৈছে ছাৰ। হয় হয়, পুখুৰী খান্দাৰ কাম হৈছে। কোনো ঠাইত যিটো দাগ পাট্টাৰ অসুবিধা আছে এইটোৰ কাৰণে আমি এজিক লিখিলো। এতিয়া এজি এগ্ৰি কৰিছে যে হয় আমাৰ DFDOক লৈ আৰু আমাৰ বেনিফিচিয়াৰীক লৈ ক'ত পুখুৰীটো খুন্দিছে, আৰু এইটোও খুব বেছি যদি হয় ছাৰ 3% পানী হ'ব। আমাৰ ইয়াতে ইমানখিনি আমি টকা দিছো ছাৰ, গোটেইখিনি টকা DBTৰ চিষ্টেমত গৈছে, বেনিফিচিয়াৰীৰ হাতত গৈছে। ৰিভলভিং ফাণ্ড দিছে আমি ইন এণ্ড এৰাউণ্ড 20,000 টকা আমি দিলো, বাকী টকা ছেকেণ্ড এণ্ড থাৰ্ড ফেজত যাব। যদি কোনো মানুহে পুখুৰী খোদা নাই তেনেহ'লে ৰিভলভিং ফাণ্ডৰ সেই 20,000 টকা তেওঁৰ হাতত আছে। আৰু এনেকুৱা 2-4 ঠাইৰ ফালৰ পৰা আমাৰ ইয়াতে তথ্য আহিছে। কিন্তু কথাটো হৈছে যেতিয়া COVID-19 সংক্ৰমণ চলিছে তেওঁলোকে এটা কাৰণ দেখাইছে যে আমি কোভিডৰ কাৰণে আমি লেবাৰ মোবিলাইজ কৰিব পৰা নাই, বাট আমি কামখিনি কৰি দিম। প্ৰথম ৰিভলভিং ফাণ্ড, ছেকেণ্ড টকাটো আমি দিয়াই নাই এতিয়ালৈকে। এই ক্ষেত্ৰত ছাৰ মই ভাবো যে আমাৰ মাননীয় সদস্য মহোদয়ে গোটেইখিনি কথা জানিব, কাৰণ তেওঁ যোৱা এছেম্বলিতো আছিল, তেওঁৰ জৰিয়তে আহিছে। এই কথাখিনি আমি আপোনাৰ সেকেন্ড সাপ্লিমেন্টাৰী। 1 মিনিট। মোৰ কথাটো হৈছে কি, এই কাকতখনত ইয়াত মানে নীল বিপ্লৱ বুলি দিছে। মই নীল বিপ্লৱ মই ব্যৱহাৰে কৰা নাই, নীল বিপ্লৱ বুলি দিছিলোঁ। মই কৈছোঁ আপোনাৰ এই বিভাগতে এই মিন লগাই দিছে। মই কিন্তু মোৰ এখন চাওক, মোৰ প্ৰশ্নটো নীল আছিলে, মই নীলতে থাকিব খুজিছিলোঁ, মই মিনলৈ যাব খোজা নাই। আৰু এই নীল বিপ্লৱৰ কথাহে মই কৈ আছোঁ। ইয়াত যে কৈছে এই যে এইখন যে মইতো অতুবাই কোৱা নাই নহয়, এইখিনি তেওঁ কৈছে মই এলিগেশ্যন দিয়া নাই নহয়। এইটো হৈছে মহাগাণনিক এজিৰ পৰা অহা এইটো এলিগেশ্যন। আৰু তেতিয়াতো মই পিছত 7 দিনমান পেপাৰ চাইছোঁ, এইটো স্পষ্টীকৰণ তেওঁলোকে দিয়া নাই নহয়, মিন বিভাগে দিয়া নাই। এতিয়া ৰ'ব, মই কৈ আছোঁ যে তেখেতে যিখিনি দিছে সেইখিনি ইমানখিনি কথালৈ যাবই নালাগে নহয়, মই ইমানখিনি সোধাই নাই তেখেতক। আৰু আগতে মই তেখেতক এই বিষয়ে প্ৰশ্ন কৰিছিলোঁ যে ঘৰে ঘৰে পুখুৰী, ঘৰে ঘৰে মাছ। মই কৈছোঁ ঘৰে ঘৰে মদৰ দোকান আৰু ঘৰে ঘৰে অৰুণাচলী মদ বুলি কৈছিলোঁ সেইবাৰ আগৰবাৰ। সেই কথাটো মই ঘৰে ঘৰে এতিয়া আপুনি এতিয়াও চাব কিছুমান পুখুৰীৰ তলত এতিয়া মাছ নাই। অৰুণাচলৰ মদৰ পলিথিনত ভৰাই মদৰ বটলহে পাব পুখুৰীবিলাকত। মই এতিয়াও কৈ আছো, আপোনাৰ পৰীক্ষা কৰক লাগিলে। কুৱেশ্যনটো কৰক। এতিয়া কুৱেশ্যনটো কৰক। কুৱেশ্যন একো নাই, কুৱেশ্যন নাই, ঠিক আছে। ৰ'ব স্পীকাৰ মহোদয়, নহয় কুৱেশ্যন নাৱাৰ, এইটো কুৱেশ্যন আপুনি কৰক। মই বেছি দীঘলীয়া নকৰোঁ, হ'ব আৰু নালাগে। প্ৰশ্ন কৰাজনে যিমান কথা কয়, এক মিনিট মিনিষ্টাৰ এইটো বেছি কথা ক'লে মোতকে। মইহে বেছি কথা ক'ব লাগে, মোক কেলে সুবিধা নিদিব আপুনি? তেওঁ বেছিকে কথা কৈছে, মই কৈছো উত্তৰ দিছে 30 ছেকেণ্ড, তেখেতে কৈছে প্ৰায় 5 মিনিট। এইটো কেনেকুৱা হ'ব? মই আপোনাক সুধিছো, ইয়াত খালি এটাই কথা, মহাগাণনিকৰ প্ৰতিবেদন উদঙালে নীল বিপ্লৱ। নীল মানে কি? এইটো দন্ত্য দীৰ্ঘইকাৰ ল নে NIL নীল? সেইটোহে মই সুধি আছো, মোৰ ক'ব লগা নাই, এইখিনিয়ে ক'ব। থেংক ইউ ভেৰি মাছ। ধন্যবাদ। ৰফিকুল। মান্নাধ্যক্ষ মহোদয়, নীল বিপ্লৱৰ কথা চলি আছে।
মীন বিপ্লৱ হয়, নহয় সেইটো নীল এতিয়া উত্তৰত মীন বিপ্লৱ দিছে। ঠিক আছে। সঁচাকৈ অসমত প্ৰত্যেক ঘৰে ঘৰে প্ৰত্যেকজন মানুহ আমি মাছ ব্যৱহাৰ কৰো, বাহিৰৰ পৰা সেই চাহিদাখিনি পূৰণ হয়। অধ্যক্ষ মহোদয়, বিপ্লৱ হলে বিভাগৰ যি বিষয়াসকল আছে, মন্ত্ৰী মহোদয়ক মই নকওঁ, তেখেতৰ বহুত দায়িত্ব আছে। কৰোনাৰ বিৰুদ্ধে বিপ্লৱ চলিছে, মন্ত্ৰী মহোদয় প্ৰত্যেক গাঁৱে গাঁৱে প্ৰত্যেক সাব ডিভিজনত গৈছে। বানপানীৰ বিৰুদ্ধে বিপ্লৱ চলিছে, মন্ত্ৰী মহোদয় পুৰা অসমত ঘূৰিছে। মীন বিপ্লৱ ইমান ইম্পৰ্টেণ্ট, আমাৰ খেতিয়কসকল, গৰীব মানুহ, পুখুৰী হ'ব লাগে, আমাক লাগে চাহিদা, এই বিপ্লৱ আমি কিন্তু দেখা নাই। ওপৰৰ পৰা আৰম্ভ কৰি মই মন্ত্ৰী মহোদয়ক নকওঁ যে তেখেতে ঘৰে ঘৰে যাব লাগে, সাব ডিভিজনত যাব লাগে। বিষয়াসকলে গৈ তেনেকুৱা না পৰামৰ্শ দিছে, না একো কৰিছে। নিজে নিজে মানুহে পুখুৰী খান্দি নিজে মাছ খেতি তেখেতসকলে কৰিছে। প্ৰত্যেকবাৰ বানপানীত মাছ গুচি যায়। ইয়াৰ পিছতো আপোনাৰ সেইসকলক সহায় কৰাৰ বিশেষ বিপ্লৱ আমি দেখা নাই মাননীয় অধ্যক্ষ মহোদয়। পুখুৰীবিলাক খান্দে, ঠিক আছে, কিছু হিচাপটো বহুত দিছে ইণ্ডিভিজুৱেলি। এই পুৰণাবিলাকে ৰং চং সানি ৰিপৰ্ট দি পইচা উলিয়াই লয় না কি কৰে, এইবিলাক নহয়। সময় নাই উত্তৰৰ। প্ৰশ্ন হল যে বিপ্লৱ হলে বিপ্লৱৰ নিচিনা গোটেই অসমে দেখিব লাগিব, আৰু পুখুৰী যিসকল মালিক সেইসকলে ইয়াৰ সুবিধা পাব লাগিব। ইয়াৰ কাৰণে মন্ত্ৰী মহোদয়ে কি পজিটিভ পদক্ষেপ ল'ব মই তেখেতৰ পৰা জানিব বিচাৰিছো। স্যার উত্তৰটো একেলগে দিব স্যার। স্যার মন্ত্ৰী মহোদয় উত্তৰটো একেলগে দিব, সময়টো যদি নাই উত্তৰটো দিব। মই এটা অনুৰোধ কৰিব বিচাৰিছো স্যার। উত্তৰটো দিবলৈ অধ্যক্ষ মহোদয়, উত্তৰটো অধ্যক্ষ মহোদয়, উত্তৰটো দিবলৈ দিয়ক। নাই একেলগে দিব স্যার, বলছি একেলগে দিব স্যার। অধ্যক্ষ মহোদয়, মীন বিপ্লৱ, আমাৰ যিটো মীন উন্নয়ন নিগম আছে, এই নিগমৰ আমাৰ 158টা বিল আছে স্যার। এই মীনৰ উৎপাদনৰ যিটো ব্যৱস্থা, এইটো তাৰ পৰাই আমি বেছিকৈ ল'ব পাৰোঁ। কিন্তু এই বিভাগটো ইমান দুৰ্নীতিত নিমজ্জিত হৈছে স্যার, যিসকল বিষয়া কৰ্মচাৰী নিযুক্তি দিব লাগে, সেই নিযুক্তিখিনি কোনো ধৰণৰ পেপাৰত এডভাৰটাইজমেণ্ট নিদিয়াকৈ পিছ দুৱাৰেদি এপইণ্টমেণ্ট দিয়া হৈছে। পুনৰ নিযুক্তি দিছে, এজন মানুহ নিযুক্তি দিয়াৰ পিছত আকৌ পুনৰ নিযুক্তি দিছে। এই কথাটো আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী মহোদয়ক মই অনুৰোধ কৰিছোঁ যে এইটো এটা উচ্চ ন্যায়ালয়, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কৰ্মৰত ন্যায়াধীশৰ দ্বাৰা এটা তদন্ত হ'ব লাগে যিখিনি এপইণ্টমেণ্ট দিছে এতিয়া। উত্তৰ। মাননীয় অধ্যক্ষ মহোদয়, আমাৰ মাননীয় বিধায়ক ডাঙৰীয়াই হয় মীন বিপ্লৱ বা নীল বিপ্লৱ দেখি পোৱা নাই। আপুনি জানিলে আপোনাৰ ভাল লাগিব যে আমি যেতিয়া দায়িত্ব ললো চলোৱাৰ পাছতে চৰকাৰে, তেতিয়া আমাৰ উৎপাদন 3 লাখ মেট্ৰিক টনের তলত আছে। আর আজিৰ দিনত এই যে বিভিন্ন আমি শিতানৰ জৰিয়তে কাম কৰিছো, এই কামে 0.93 লাখ মেট্ৰিক। নাই নাই, এইটো মানুহৰ ইণ্ডিভিজুৱেল প্ৰচেষ্টা, আপোনালোকৰ ডিপাৰ্টমেণ্টৰ কাৰণে বহা নাই। উত্তৰ দিয়া নহব, আপুনি কলে নহব। ইণ্ডিভিজুৱেল প্ৰচেষ্টা, এইটো মানুহে নিজে কৰিছে। না না, এইটো মানুহে আপুনি মানুহে নিজে ঘৰত পুখুৰী খান্দিছে, মাছ উৎপাদন হৈছে, লোন দিয়াৰ ব্যৱস্থা কৰা হৈছে মীন আপুনি নাই, এনে কলে নহব। আপোনালোকৰ চৰকাৰী পক্ষৰ শাসক দলে কৈ দিয়কচোন এতিয়া গোটেই কেলেংকাৰী বুলি। অতুল বৰা ডাঙৰীয়াই কৈ দিলে। আৰু আপুনি কলে নহব নহয়, গোটেই কেলেংকাৰী মই অতুল বৰা ডাঙৰীয়াই কলে, মই কোৱা নাই। ডাঙৰীয়াই কলে, মই কোৱা নাই। বহি থাকক, নকব। উত্তৰটো দিয়ক। হয়, তো এই ক্ষেত্ৰত ছাৰ, হয় এই ক্ষেত্ৰত ছাৰ আমি যিসকল কাম কৰিছো RIDF-ৰ জৰিয়তে, লো ৰিভলিউচনৰ জৰিয়তে, ঠিক তেনেকুৱা RKVY জৰিয়তে এই কামখিনিতো হৈছে, নহলে মাছের উৎপাদন কেনেকুৱা বাঢ়িলে আপোনালোকে কওকচোন। আপোনালোকে ইয়াতে যিমান নাই, মানুহে আপোনালোকৰ ডিপাৰ্টমেণ্টৰ একদম কেলেংকাৰী, আপুনি ভাই একদম দুৰ্নীতিপৰায়ণ ডিপাৰ্টমেণ্ট এইটো। আপুনিতো কৃষক নেতা হয়, একদম দুৰ্নীতিপৰায়ণ ডিপাৰ্টমেণ্ট, কথাটো উদ্ধ কৰক আপুনি। একদম দুৰ্নীতিপৰায়ণ ডিপাৰ্টমেণ্ট এইটো। গগৈ ডাঙৰীয়া হোমৱৰ্ক কৰা নাই, তাৰমানে সমষ্টিত নুঘূৰে, সেইকাৰণে গম নাপায়। কথা সেইটোৱে, জংঘলত আছে নহয় মমতা দিদিৰ ওচৰত। এতিয়া দিয়াৰ যে ব্যৱস্থা কৰা হৈছে, এইকেইদিন আমিনুলৰ লগত ব্যস্ত হৈ আছে, গমেই পোৱা নাই কথাটো। আপোনালোকে এনেকুৱা কথাও ক'ব পাৰে নেকি? অধ্যক্ষই আমাক কিবা এটা ক'লে মানে হুলস্থুল কৰি খেদি দিম বুলি কয়। কিবা কিবি মুখটো এনেকুৱা মন্ত্ৰী মহোদয় হৈছে আৰু এতিয়া হৈছে এতিয়া হৈছে। এতিয়া আছে আমাৰ অধ্যক্ষ মহোদয় মঞ্জুৰীৰ ওপৰত হ'ব এতিয়া।
নাই বহক না ইমানটা পইণ্ট অফ অৰ্ডাৰ মানে এটাৰ পিছত এটা তোৰ কোনটো নে বহকচোন বহক অধ্যক্ষ মহোদয় মই এটাৰ পিছত এটা কি অধ্যক্ষ মহোদয়ৰ জৰিয়তে গ্ৰাম উন্নয়ন মন্ত্ৰী মহোদয়ৰ পৰা এটা বিষয় জানিব বিচাৰিছিলো বিধানসভাৰ পৰিক্ৰমাৰ ভিতৰত মোৰ সমষ্টিত জব কাৰ্ড ৰিলেটেড বিষয় এটা বিষয় আনিছিলো নহয় অলপ মন্ত্ৰী মহোদয় এই বিষয়ত ক'লে মই কোনটো অধ্যক্ষ মহোদয় মন্ত্ৰী মহোদয় বিধানসভা পৰিক্ৰমাৰ ভিতৰতে আনিছিলো মন্ত্ৰী মহোদয় অলপ জনালে সুখী হ'লোহেঁতেন ৰুলে নাই কি কিবা কথা বতৰা আছে আপোনালোকৰ দুইজনৰ মাজত অধ্যক্ষ মহোদয় মন্ত্ৰী মহোদয় অলপতো ক'ব পাৰে আপুনি আপোনাৰ সেইদিনাখন মনত আছে কথাটো কোনটো ক'ব এইটোৰ ওপৰত ইনকুৱাৰী দিম বুলি কৈছে অধ্যক্ষ মহোদয় নাই নাই সেইটোতো এতিয়া এজেণ্ডা নাই নহয় এজেণ্ডাটো এজেণ্ডা নহ'লে এষাৰটো ক'ব পাৰে বিধানসভাৰ ভিতৰতে আছিল অধ্যক্ষ মহোদয় মইতো এনেই নুঠো অধ্যক্ষ আপোনালোকৰ কি কথা আছে ছাৰ কিবা কৰা নাই ৰ'ব মই সেইকাৰণে আপোনাৰ কোনটো ৰোল আপোনাৰ কিবা মন্ত্ৰী মহোদয় অধ্যক্ষ মহোদয় আজি কিছুদিন আগতে তেখেতে এটা ব্লকৰ স্বীকৃতি সন্দৰ্ভত এটা অভিযোগ দিছিলে আৰু সেইটো অভিযোগটো লিখিত ৰূপত আপোনাক দিছিলে আৰু মই প্ৰত্যুত্তৰত মই কৈছিলোঁ যে এইটো আমি এনকুৱাৰী কৰিম বুলি কৈছিলোঁ আৰু সেই এনকুৱাৰী ৰিপৰ্টৰ কথাটো সুধিছে ইতিমধ্যে আমি সেই বিষয়টো লৈ পেলাই এনকুৱাৰী কৰিছোঁ আৰু এনকুৱাৰী কৰাৰ পিছত আমাৰ সেইটো ব্লকৰ যিগৰাকী বিডিঅ' সেই বিডিঅ'গৰাকীক যোৱা পৰহি আমি ছাছপেনশ্যন কৰিছোঁ এইটো হৈয়ে থকা বস্তু আপোনালোকৰ মাজত সদায় ৰফিকুল আপোনাৰ কোনটো বিষয়ত অধ্যক্ষ মহোদয় বহুত পইণ্ট অফ অৰ্ডাৰ কি হয় মাননীয় অধ্যক্ষ মহোদয় আমি কমলক্ষ অধ্যক্ষ মহোদয় ৰ'ব কোনটো বিষয়ত অধ্যক্ষ মহোদয় ছাৰ আমি অসম চুক্তিৰ ওপৰত আলোচনা কৰিছিলো মন্ত্ৰী মহোদয় কৈছিল যে দিল্লী কোনটো বিষয়ত আপোনাৰ বিসংগতি কি বহুত ইম্পৰ্টেণ্ট আমি অসম ইম্পৰ্টেণ্টটো বেলেগ আমাৰ মানে আমি বিধানসভা এটা ৰেজুলেশ্যন লৈ দিল্লীত পঠাব লাগে কাম আমি নামাগে যিহেতু পইণ্ট অফ অৰ্ডাৰত নপৰে আমি এটা প্ৰস্তাৱ ল'ব লাগে হৈছে বহক অসমে নামাগে প্ৰস্তাৱ ল'ব লাগে বাবা বহক 10 কোটি হিচাপ লাগে বহক মোৰ এটা ষ্টাৰ্ট কুৱেশ্যন নম্বৰ আছিল 248 ইয়াতে যিটো উত্তৰ দিছে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা দেখা গৈছে যে উত্তৰ শুদ্ধ নহয় কাৰণ এটা গোৱালপাৰাৰ অলপ ক'ব লাগে এইকাৰণে যে এই চেণ্ড মহলটো অবৈধভাৱে গোৱালপাৰা জিলাৰ ডিচি আৰু ডিএফঅ চলাই আছে যাৰ কাৰণে সদনত উত্তৰ দিয়াৰ পৰা বিৰত আছে উত্তৰ দি দিব পিছত কৰিবলৈ হ'ব নালাগে বহক বহক হৈছে অখিল বহক এতিয়া ইম্পৰ্টেণ্ট বিষয় ভাষণ দিব পাৰিব ভাষণ দিব পাৰিব আপুনি শান্তিত ভাষণ দিব পাৰিব ভাষণৰ সময় হৈছে আলোচনা কৰিব এই কথাটো মন্ত্ৰী মহোদয় উত্তৰ দিলে ভাল হয় এনেকুৱা উত্তৰ নিদিয়ে নহয় এনেকুৱা উত্তৰ নিদিয়ে অখিল হাউচত উত্তৰ নিদিয়ে আপুনি বাকীবিলাকৰ দিলে নহয় আপুনি পইণ্ট অফ অৰ্ডাৰ ৰেজ কৰি আছে আপুনি কোনোবা ৰুলত কওক আপুনি কওক আমি এটা ব্ৰিজ অফ প্ৰিভিলেজ মোচন আনিছিলো নাও আই উড লাইক টু ৰিকুৱেষ্ট ইউ আণ্ডাৰ ৰুল 161 টু ৰিড মাই complaint of breach of privilege. Sir, subject, notice in writing to make a complaint of breach of privilege. মই সেইটো বিষয়ে পাইছো আপুনি যিটো নোটিছ দিছিলে কিন্তু সেই নোটিছ দিয়াৰ বিষয়ে অলৰেডি পৰহি আপুনি ইয়াত ৰেজ কৰিছে আৰু অলৰেডি ইয়াত মই কথা দিছো যে সেই বিষয়ত আমি বিহিত ব্যৱস্থা ল'ম আৰু কিয় তেনেকুৱা হৈছে সেইটো আমি অফিচিয়েলি ডিপাৰ্টমেণ্টৰ পৰা আমি কেপিএটো বিচাৰিম আৰু আহি থকা দিনটোত যাতে তেনেকুৱা ধৰণৰ নকৰে ঠিক আছে সেইটো সেইকাৰণে আজি আৰু হাউচৰ ইণ্টাৰভেনশ্যনৰ আৰু প্ৰয়োজন নাই আপনি সিদ্ধান্ত ল'ব whether it is a breach of privilege or not. মই স্যার আন্ডার আর্টিকেল 1 মই বুজি পাইছো এইটো মই চাই আন্ডাৰ I can read the statement. সেইকাৰণে I মই can read কৈছো the statement, then the house will decide. হাউসে না কৰিব পাৰে আপনিও না কৰিব পাৰে কিন্তু মই নহয় I will make a short statement. নহয় সব I will make a short statement. আপনি পঢ়িব নিদিলেও এটো নিয়মতে পঢ়িব লাগে নিজৰ ফেভাৰৰ আইনটো চাই থাকিলে কেনেকৈ হ'ব স্পিকাৰৰ ফেভাৰত কিমান আইন আছে এইটো কিয় নাচায় নহয় হেতু স্পিকাৰৰ ফেভাৰতো বহুত আইন আছে you are above the
মই উত্তৰটো দিলো আৰু আপুনি যিটোৰ বিষয়ত আনিছে অলৰেডি মই ইয়াৰ মোৰ হাউচত ডিসকাশন শর্ট স্টেটমেন্ট কৰিব দিয়ক স্যার স্যার 1 মিনিট স্যার এটা শর্ট স্টেটমেন্ট জাস্ট স্টেটমেন্ট পিছত আপনি পিছত আমি জনাম যদি জনাবলগীয়া থাকে ঠিক আছে স্যার এটা শর্ট স্টেটমেন্ট মই জাস্ট দুটামান কথা কৈছো নহয় চক কেনেকুৱা ষ্টেটমেন্ট আপুনি ষ্টেটমেন্ট হিতুৱে যে তেনেকুৱা ধৰণৰ যিটো বিষয়বস্তু আপুনি ৰেজ কৰিছে সেই বিষয়ত আমি অলৰেডি টেক আপ কৰিছো মন্ত্ৰী মহোদয় একেবাৰে আমি মানে হেৰি কৰা নাই এইটো কোনোবাই যদি ৰিপ্লাই নিদিয়ে তো অলপ MLA জনৰ বা সদস্যজনৰ কৰবাত নহয় কৰবাত অসুবিধা হয় হাউচ ইয়েছ মই মানিছো দাদা এটা মই একাৰণে কৈ আছো মানে হয় দাদা হয় ডাঙৰীয়া মই এটাহে ক'ব খুজিছো ভৱিষ্যতে যাতে এনেকে নকৰে আপুনি যাতে এটা ৰুলিং দিয়ে হ'ব মই বিষয়ে যাতে নকৰে এটা ৰুলিং দি দিয়ক নাই সন্মানী মন্ত্ৰীসকলক মই অনুৰোধ জনাইছো কুৱেশ্যন বিলাক যেতিয়া যায় তেতিয়া অলপমান এই গোটেই বিষয়বিলাক চাই ফালে যাতে যিমান পাৰে কাৰেক্টলি উত্তৰবিলাক যাতে আহে এতিয়া বহুতখিনি কুৱেশ্যন তেনেকুৱা আহিছে যে নট ৰিলেটেড মানে যি ডিপাৰ্টমেণ্টক সন্মানীয় সদস্যসকলে কুৱেশ্যন কৰিছিলে এই ডিপাৰ্টমেণ্টবিলাকে এই কুৱেশ্যনক আমাৰ লগত ৰিলেশ্যন নাই বুলি উত্তৰ দি দিছে ইয়াতে কিন্তু এতিয়া কিছুমান ময়ো চাইছো এইটো অকণমান কনফিউজন হয় একচুৱেলি এই বিভাগৰ লগত সম্পৰ্ক থকা যেনে হয় আৰু অন্য কোনটো মানে ডিপাৰ্টমেণ্টৰ আণ্ডাৰত এইটো বিষয় পৰিব সেইটো কোনো ক্লিয়াৰ নাই এটোৰ কাৰণে সেই সবটো চাই ফালে মই সেইকাৰণে কৈছো ইয়াৰ বিষয়ে প্ৰত্যেকটা ডিপাৰ্টমেণ্টৰ পৰা আমি ইয়াৰ কাৰণটো আমি বিচাৰিম আৰু ইয়াৰ পিছত আহি থকা দিনটো তেনেকুৱা হ'ব নোৱাৰে কোনটোবা ডিপাৰ্টমেণ্টটো এতিয়া ক'ত পৰিব ক'ৰবাত লেবাৰমেণ্ট এমপ্লয়মেণ্টৰ মানে কথা আহি গৈছে ক'ৰবাত TNTৰ কথা আহি গৈছে কিন্তু মানে বিষয়টো TNTৰে হয় লাগে কিন্তু TNT এতিয়া কৈছে যে আমাৰ লগত ৰিলেটেড নহয় কিন্তু তেতিয়াহ'লে তাৰ লগত সেইটো আমিও অলপ কনফিউজন হৈ আছো সেইকাৰণে ইয়াত যিসকলে মন্ত্ৰী মহোদয়সকলো আছে নিজৰ নিজৰ বিভাগত যাতে এই বিষয়ত অলপ এই কুৱেশ্যন যেহেতু হাউচত হৈছে ইয়াৰ ওপৰত চিৰিয়াছ হ'ব লাগে আৰু ফাৰ্ডাৰ যাতে তেনেকুৱা ধৰণৰ নহয় বাকি যিখিনি আমি পাইছো সেইটো আমি ডিপাৰ্টমেণ্টবিলাকলৈ মানে ইয়াৰ ওপৰত আমি বিতং তথ্যটো বিচাৰিম স্যার আপনার রুলিংত আমি অত্যন্ত সন্তুষ্ট আৰু মন্ত্ৰী মহোদয়ৰ উত্তৰতো সন্তুষ্ট জাস্ট মই দুটা হাইলাইট নালাগে হৈছে আৰু সেইটো ৰেজ টাইপ হ'ব ৰেজ কৰিব নালাগে এইটো বিষয় এটাই আমার মন্ত্রীবোৰ জানো আমার মন্ত্ৰীসকল ইমান কনচাৰ্ণ নহয় হাউ দি টু ডেয়াৰ তেওঁলোকক ভুল হৈছে পূৰ্বৰ বিধানসভাতো এনেকুৱা হওঁতে আপোনাৰ আসনৰ পৰাই পূৰ্বৰ অধ্যক্ষই ৰুলিং দিছিলে চিফ ছেক্ৰেটাৰী এডিচনেল চিফ ছেক্ৰেটাৰীসকলক এই বিষয়ত যাতে কোনো ভুল ভৱিষ্যতে নহ'বলৈ সেই গতিকে এই ৰুলিং যোৱাৰ পিছতো এতিয়াও হৈ আছে সেই গতিকে আপুনি আৰু অধিক আৰু এবাৰ চিফ ছেক্ৰেটাৰী আৰু সকলোকে যাতে কয় কাৰণ আমাৰ বহুকেইটা প্ৰশ্ন এনেকুৱা হৈছে মোৰ নিজৰো কেইবাটাও হৈছে অধ্যক্ষ মহোদয় খুব ভাল আলোচনা হৈছে এইটো অধ্যক্ষ মহোদয় আমি এই ডিপাৰ্টমেণ্টক ক'ব নালাগে আমাৰ ইয়াত মন্ত্ৰীহে জবাবদিহি মন্ত্ৰীহে ক'ব আমি ইয়াত ডিপাৰ্টমেণ্টক ক'ব নোৱাৰোঁ আৰু অধ্যক্ষ মহোদয় এইটো খুব ভাল হৈছে যে আমাৰ চৰকাৰো কৈছে এটা ভাল হেল্ডি ডিছকাশ্যন হৈছে আচলতে যদি প্ৰশ্নকৰ্তাই দীঘলীয়া প্ৰশ্ন কৰোঁতে যদি দুই এটা তেওঁৰ ডিপাৰ্টমেণ্টত নপৰে নিয়ম আছে আমি মন্ত্ৰী থাকোঁতেও সেই ডিপাৰ্টমেণ্টৰ পৰা প্ৰশ্ন আনি উত্তৰটো দিয়ে যাতে আপোনাৰ প্ৰশ্নকালত উত্তৰ যাতে পায় গতিকে সেই ধৰণৰ ব্যৱস্থা এটা কৰিলে আজি ভাল আলোচনা হৈছে কিন্তু আমি ডিপাৰ্টমেণ্টক নহয় অধ্যক্ষ মহোদয় মন্ত্ৰী মই কৈছো মন্ত্ৰীসকলক ডিপাৰ্টমেণ্টৰ মানুহৰ লগত নিজৰ কাৰণ মন্ত্ৰীটো নবনাই সেইটো মই জানো সঁচা কথাটো হ'ল মন্ত্ৰীটো নকৰে মন্ত্ৰীৰ ইয়াত ডিপাৰ্টমেণ্টে আহি নিদিয়ে নহয় গতিকে মন্ত্ৰীসকলে যদি আপোনাৰ কিবা কাৰণত দুই এটা চাৰিটা কুৱেশ্যনৰ দুটা যদি নিজৰ ডিপাৰ্টমেণ্টত নপৰে তেতিয়া সেই বেলেগ ডিপাৰ্টমেণ্টৰ পৰা আনিও উত্তৰটো দিয়াৰ নিয়ম আছে অধ্যক্ষ মহোদয় আপুনি অধ্যক্ষ মহোদয় মন্ত্ৰীসকলৰ কথা কৈছে ঠিকে আছে আমি মানি লৈছোঁ বিধায়কসকলৰ কথা কৈছে মানি লৈছোঁ কিন্তু অধ্যক্ষ মহোদয় এটা বিষয় আমাৰ চাব লাগে যে আমাৰ কিছুমান বিধায়কে নতুন বিধায়কে আইন সন্দৰ্ভত বা বিভিন্ন নীতি বিধান সন্দৰ্ভত অধ্যয়ন নকৰাকৈ বিভিন্ন সময়ত এছেম্বলিৰ ভিতৰতে হওক বা বাহিৰতে হওক বিভিন্ন ধৰণৰ কমেণ্টছ দিয়াৰ কাৰণে ৰং বাৰ্তাসমূহ যায় আজি কিছুদিন আগতে অধ্যক্ষ মহোদয় আমাৰ বিধায়ক অখিল গগৈ ডাঙৰীয়াই পঞ্চায়তৰ সন্দৰ্ভত
বাহিৰত এক বাৰ্তা দিছে, ইটোত এক বাৰ্তা দিছে যে আমি অসম চৰকাৰে টেক্স আৰোপ কৰা বুলি। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্পষ্টীকৰণ কৰিছে যে কোনো ধৰণৰ নতুন টেক্স আৰোপ কৰা হোৱা নাই। তাৰপিছতে এই বাৰ্তাটোৱে গাঁৱৰ ৰাইজৰ বহুত ক্ষতি কৰিছে। মই সেইকাৰণে অধ্যক্ষ মহোদয় আমাৰ অসম পঞ্চায়ত আইন কথা উলিয়ালে আমি বহুত কথা উলিয়াব পাৰো। নাই নাই শুনক, আমি কৈ আছো হাউচৰ ভিতৰৰ কথা। আপুনি আহিলে মোকো ক'বলৈ দিব লাগিব। মই আপোনাক কোৱা নাই। অধ্যক্ষ মহোদয় দিব লাগিব, কিন্তু মোৰ নাম লৈছে, মোকো ক'বলৈ দিব লাগিব। গতিকে অধ্যক্ষ মহোদয়, মই মাননীয় বিধায়ক অখিল গগৈ ডাঙৰীয়াক আমাৰ অসম পঞ্চায়ত আইনৰ নিয়মাৱলীখন আপোনাৰ জৰিয়তে মই এইখন কিতাপখন প্ৰদান কৰিছোঁ, তেওঁ যদি এইখন পঢ়ি চাই যাতে। অধ্যক্ষ মহোদয়, মন্ত্ৰীয়ে তেনেকে আপোনাক দিব নোৱাৰে। নিয়ম অনুযায়ী এজ পাৰ ৰুল মন্ত্ৰীয়ে তাৰ কৰ্মচাৰীৰ সৈতেহে দিব লাগে। আপোনাক গৈ ডাইৰেক্টলি কথা কোৱাৰে ৰুলত আছে, কোনো নিয়ম নাই। হ'ব অধ্যক্ষ মহোদয়, মই ক'ব পাৰিম হৈছে এনেকুৱা নহয় আৰু ডিছকাশ্যন নহয়। চা, এটা গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত মানে উঠাইছে অধ্যক্ষ মহোদয়, মানে আধা মিনিট হৈ গ'ল এতিয়া হৈ গ'ল, নালাগে হৈ থাকিলে নহয়। তেখেতে কোৱা কথা এটা ডিচিপ্লিনত আমাৰ চৰ্চাটো হ'ব লাগে। এতিয়া LOPয়ে ক'লে, পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰ ক'লে হৈছে। এতিয়া মঞ্জুৰি দুটা আছে আমাৰ ইয়াত মানে আলোচনাৰ কাৰণে। এতিয়া মই কোনটো আচ্ছা, মঞ্জুৰিৰ আমাৰ যি মানে কিবা আছে কপি আছে, চবকে ডিষ্ট্ৰিবিউট কৰিবলৈ অনুৰোধ জনালো। দিয়া আছে? আচ্ছা, অলৰেডি দিয়া আছে। তো মঞ্জুৰিটো মই প্ৰথমে তো আমি সেইদিনা BACত এই মঞ্জুৰিৰ ওপৰত দুটা বিষয়টো বাছি লৈছিলোঁ। এটা হ'ল 64 পথ আৰু দলং, মঞ্জুৰি নম্বৰ 39 সামাজিক নিৰাপত্তা, কল্যাণ আৰু মানে পোষণ। এতিয়া আমি প্ৰথমে 64 নম্বৰ পথ আৰু দলঙৰ ওপৰত আমি আলোচনাটো কৰিম। প্ৰথমতে মই কোনে কৰিব? ভাস্কৰ বৰুৱা আছে ইয়াত। আচ্ছা, আমাৰ LOP ডাঙৰীক মুভি কৰিব না জেনেৰেল ডিছকাশ্যন কৰিব প্ৰথম? তেওঁ আৰম্ভ কৰিব আৰু ভাস্কৰ বৰুৱাই। ঠিক ঠিক 2000 অধ্যক্ষ মহোদয়, মই কৰি আছো। মানে অসমৰ ৰাজ্যপালৰ অনুমোদন ক্ৰমে মই গড়কাপ্তানী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ হৈ প্ৰস্তাৱ কৰিব খোজো যে 2022 চনৰ 31 মাৰ্চত শেষ হ'বলগীয়া বছৰটোৰ কালছোৱাত কেতবোৰ ব্যয় বহন কৰিবলৈ মঞ্জুৰি নং 64 পথ আৰু দলঙৰ ক্ষেত্ৰত ভাৰপ্ৰাপ্ত মন্ত্ৰীক অতিৰিক্ত 2000 লাখ টকা মঞ্জুৰি কৰিব লাগে। মই ইয়াৰ ওপৰত আগতে কৈ লৈছো, আমাৰ ইয়াৰ পিছত মানে আপোনাৰ কিছু এমেণ্ডমেণ্ট দিয়া আছে। তো যিহেতু এমেণ্ডমেণ্ট দিয়া আছে, মই অনুৰোধ কৰিছোঁ ডিছকাশ্যনটোৱে আগত কৰি পেলাই পিছত আমি অকল মুভ কৰি পেলাই শেষ কৰি দিওঁ, নহ'লে ডাবল হৈ যাব। নহয়, মই সেইটোকে কৈছোঁ। চোৱা, আমাৰ বিধানসভাৰ প্ৰক্ৰিয়াত এই দুটা বস্তু অলপ খেলি মেলি হৈ থাকে। যে এটাটো হ'ল ডিছকাশ্যন, এটাটো হ'ল আপোনাৰ কনচিডাৰেশ্যন। সাপোজ এতিয়া আমি এটা টাইম ফিক্স কৰি লৈছিলোঁ ডিছকাশ্যনৰ কাৰণে, ঠিক আছে, নাম্বাৰ 1। কিন্তু এতিয়া আপোনাৰ এটাৰ পিছত এটা মঞ্জুৰিত আপোনাৰ কিবাটো আছে, মানে চেম কিবাতে এমেণ্ডমেণ্টটো আছে। তো এমেণ্ডমেণ্টটো কৰি মুভ কৰিলে ডিছকাশ্যন নালাগে। এমেণ্ডমেণ্ট মানে যিবিলাকে কিবা কৰিব, কি কৰে, মুভ কৰিব, ইয়াৰ ওপৰতে এমেণ্ডমেণ্ট কৰাখিনিয়ে যদি 2-3 জনে বক্তব্য ৰাখে, তেতিয়া টাইমটো তাতে গুচি যায়। গতিকে আমি ডিছকাশ্যন কৰোঁ, তাৰপিছত এমেণ্ডমেণ্ট মুভৰ সময়ত আৰু নাই আৰু মানে কিবা যদি ক্লিয়াৰিফিকেশ্যন বাকী থাকে
তেতিয়া এমেণ্ডমেণ্ট মুভত ক্লিয়াৰিফিকেশ্যনটো ল'ব নাই, পাৰে sir, discussion লাগে, sir. Discussion লাগে, sir. মাননীয় অধ্যক্ষ মহোদয় 2020-21-22 চনৰ মঞ্জুৰিৰ বাবে পৰিপূৰক দাবীসমূহৰ তালিকাৰ 36ৰ পৰা 38 পৃষ্ঠাত থকা পথ আৰু দলং শিতানৰ 64 নম্বৰ পৰিপূৰক দাবী মঞ্জুৰিৰ বাবে ধাৰ্য কৰা সমগ্ৰ 2 লাখ টকাৰ পৰা 100 টকা হ্ৰাস কৰা হওক, অৰ্থাৎ সমুদায় পৰিপূৰক দাবী মঞ্জুৰিৰ 20,000.00 লাখ টকা 100 টকাৰে হ্ৰাস কৰা হওক। ঠিক আছে, তো হাফিজ ৰফিদ আমি এবাৰতে শেষ কৰি ল'ম। মাননীয় অধ্যক্ষ মহোদয়, মন্ত্রী মহোদয় যদিও 2000 লাখ টকা সাপ্লিমেন্টারি ডিমান্ড বিচাৰিছে, আচলতে লিখিত হিচাপে 20,000 লাখ টকাৰহে মঞ্জুৰি বিচৰা হৈছে। তো গতিকে এইটোৰ ওপৰতে আমি এমেণ্ডমেণ্ট দি আছো। অনাৰেবল স্পিকাৰ ছাৰ, আই বেগ টু মুভ that the total provision of rupees 200 crore means to 20,000 lakh under supplementary demand for grant number 64 in respect of roads and bridges is at pages 36 to 38 of the list of supplementary demands be reduced by rupees 100. That means the amount of the whole supplementary demand of rupees 20,000 lakhs or 200 crores to stand reduced by rupees 100. দুৰ্গাদাস বড়ো মুক্তি কৰি লওক আপোনালোকে, মানে একবাৰতে সেইটো শেষ কৰি ডিছকাশ্যন হৈ থাকিব আৰু। তো ঠিক আছে, মনোৰঞ্জন তালুকদাৰ হ'ব, তো ঠিক আছে। তো ভাস্কৰ জ্যোতি বৰুৱা। মাননীয় অধ্যক্ষ মহোদয়, এই পবিত্ৰ সদনত মই আমাৰ পিৰলিৰ যি লোক নিৰ্মাণ বিভাগ তাৰ ওপৰত মই কেইটামান কথা উপস্থাপন কৰিবলৈ ওলাইছোঁ আৰু মাননীয় মন্ত্ৰী মহোদয়ৰ আকৰ্ষণ জ্ঞাতাৰ্থে মই উপস্থাপন কৰিছোঁ। প্ৰথম কথা হৈছে, আমাৰ লোক নিৰ্মাণ বিভাগৰ যিমান আমাৰ কাম হয়, এই প্ৰত্যেকটো কামৰ প্ৰথম এটা এষ্টিমেট হয়। এই এষ্টিমেট প্ৰক্ৰিয়াটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰথম এইটো এটা পদক্ষেপ। এই এষ্টিমেট কৰোঁতে আমাৰ ইয়াত ভৱিষ্যতে যিখিনি তেওঁলোকে কামৰ টেণ্ডাৰ কৰিব, কামখিনি কৰিব, তাত বহুত আখুৱা থাকে। এই এষ্টিমেটৰ ওপৰত মই কেইটামান কথা আপোনালোকক মই ক'বলৈ ওলাইছোঁ যে এষ্টিমেট বনাওঁতে আমাৰ দেখা যায় যে যেতিয়া নতুন ৰাস্তা এটা আমি কনষ্ট্ৰাকশ্যন কৰিবলৈ আমি যাওঁ, তাত বিভিন্ন ধৰণৰ সমস্যা আমি সন্মুখীন হোৱা দেখা যায়। প্ৰথমতে আমাৰ কাম এলটমেণ্ট কৰাৰ লগে লগে তাত মাটি অধিগ্ৰহণৰ পৰা আৰম্ভ কৰি বিজুলী বাতিৰ খুঁটাৰ পৰা আৰম্ভ কৰি টেলিফোনৰ ৰাস্তালৈকে বিভিন্ন ধৰণৰ আখুৱা থাকে। সেই আখুৱাখিনি কাম এলটমেণ্ট হোৱাৰ লগে লগে যেতিয়া কৰিবলৈ যায়, তেতিয়া সময়মতে সেই কামটো কেতিয়াও হৈ নুঠে। সেইকাৰণে এষ্টিমেট বনোৱাৰ সময়তে মই মাননীয় অধ্যক্ষ মহোদয়ৰ যোগেদি মই চৰকাৰক দৃষ্টি আকৰ্ষণ কৰিব খুজিছোঁ যে এই এষ্টিমেট বনাওঁতে মাটি অধিগ্ৰহণৰ যিখিনি কাম বা ইলেক্ট্ৰিচিটি বৰ্ডৰ যি ৰাস্তা আপোনাৰ লাইট পোষ্ট অঁতাৰোৱাৰ পৰা আৰম্ভ কৰি টেলিফোনৰ লাইন বা কেবল, এই গোটেইখিনি তাৰ লগত সন্নিৱিষ্ট কৰি তেওঁলোকে যাতে নিবিদা আহ্বান কৰে। আৰু এই মাটি অধিগ্ৰহণৰ কামটো দেখা যায় যে যেতিয়া কাম তেওঁলোকে যেতিয়া এষ্টিমেটটো বনাই, এই কামখিনি জিলা উপায়ুক্ত মহোদয়ৰ যোগেদি আহি পেলাই দিছপুৰলৈকে আহে আৰু এইখিনিতে বহুখিনি সময় এই মাটি অধিগ্ৰহণৰ আমাৰ সময়খিনি আমাৰ লাগি যায়। গতিকে মহোদয়ক মই দৃষ্টিগোচৰ কৰিব খুজিছোঁ যে যিবোৰ আমাৰ ডিষ্ট্ৰিক্ট লেভেলত আমাৰ যিখিনি কাম হয় বা চাব ডিভিজন লেভেলত যিখিনি আমাৰ মাটি অধিগ্ৰহণৰ কাম বা অন্যান্য বিজুলীৰ যিখিনি কাম হয়, সেই কামখিনি উপায়ুক্ত মহোদয়ৰ কাৰ্যালয় বা চাব ডিভিজন লেভেলত চিভিল এছডিঅ'ৰ লেভেলতে তাতেই কামখিনি শেষ কৰা যাতে এটা ইয়াত নিৰ্দেশ দিয়া হয়, যাতে সেই কামখিনি কোনো কাৰণে আমাৰ দিছপুৰলৈ আমাৰ নাহে। ইয়াৰ পাছতে মই এটা কথা আহ্বান কৰিব খুজিছোঁ, আমাৰ এই যি নিবিদা গ্ৰহণ যি প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াটো জুলাই মাহতে বাৰিষা সময়তে আৰম্ভ হ'ব লাগে। কাৰণ আমাৰ অসমত যথেষ্ট বৰষুণ হয়। বৰষুণ হোৱাৰ কাৰণে আমাৰ প্ৰত্যেকটো ৰাস্তাৰ কাম কৰিবলৈ যাওঁতে আমি 6 মাহ মানে সময় পাওঁ। সেইকাৰণে এই নিবিদা গ্ৰহণ প্ৰক্ৰিয়া তথা এলটমেণ্টৰ যি প্ৰক্ৰিয়া থাকে, এই এলটমেণ্ট প্ৰক্ৰিয়াটো জুলাই, আগষ্ট, ছেপ্টেম্বৰৰ ভিতৰত শেষ হ'ব লাগে আৰু অক্টোবৰ মাহৰ লগে লগে যাতে সংবিধিজনে কামখিনি কৰিব পাৰে। এই কামখিনি আৰম্ভ হোৱাৰ লগে লগে মই এটা কথা ইয়াত উল্লেখ কৰিব খুজিছোঁ যে আমি সদায় এটা প্ৰগ্ৰেছটো মনিটৰ কৰিব লাগে। আমি বিভিন্ন সময়ত দেখোঁ যে আমাৰ আজি ৰাজ্যখনত যিবোৰ কাম হৈছে, প্ৰত্যেকটো কামেই সদায়
সময়তকৈ বহুত বেছি দেৰিকৈ সম্পন্ন হয়। তাৰ ফলত প্ৰাইচ এস্কেলেশ্যন হয়, চৰকাৰৰ ওচৰত আকৌ টকা মঞ্জুৰিৰ কাৰণে কাগজ আহে। এইবোৰ কৰি থাকোঁতে আমাৰ যিটো কাম 2 বছৰত হ'ব লাগে সেইটো কাম গৈ পেলাই 6 বছৰ বা 8 বছৰ প্ৰয়োজন হয়। সেইকাৰণে মই চৰকাৰক এই অধ্যক্ষ মহোদয়ৰ যোগেদি মই আহ্বান জনাব খুজিছোঁ যে আমাৰ এখন প্ৰগ্ৰেছ মনিটৰিং কমিটি লাগে, আৰু সেই কমিটিখনত আমাৰ যিসকল স্থানীয় বিধায়ক আছে সেই জনপ্ৰতিনিধিসকলক লৈ আৰু ওচৰৰ যি স্থানীয় ব্যক্তি থাকে সেই ব্যক্তিসকলক লৈ যদি এখন মনিটৰিং কমিটি কৰা যায়, তেতিয়াহ'লে কাম এক্সিকিউশ্যন কৰিবৰ সময়ত সেই সংবিধিজনে অন্ততঃ কামখিনি নিয়াৰিকৈ কৰিব পাৰে, আৰু বিভাগীয় অভিযন্তাসকলেও সেই ক্ষেত্ৰত এই সমস্যাটো সমাধানৰ ক্ষেত্ৰত যথেষ্ট সুবিধা হ'ব। সেইকাৰণে এই প্ৰগ্ৰেছ মনিটৰিং কমিটিখন থাকিলে প্ৰত্যেকটো সময়ে সময়ে অন্ততঃ বিধায়কগৰাকীয়ে বা জনপ্ৰতিনিধিগৰাকীয়ে তেওঁ এটা খতিয়ান ল'ব পাৰিব যে আমাৰ এই কামটো 2 বছৰৰ ভিতৰত আছে, গতিকে পাৰ্চেণ্টেজ ৱাইজ কোন মাহত কিমান কাম হ'ব, সংবিধিজনে একজেক্টলি সেই কামটো কৰিছে নে নাই, তেওঁ টকা পইচা পাইছে নে নাই, এই গোটেই কথাখিনিৰ লগত তেওঁ যদি জড়িত কৰা যায় তেতিয়া জনপ্ৰতিনিধিজনৰো তেওঁৰ এই দায়িত্ব পালনত তেওঁ সফল হ'ব। আৰু ৰাইজে লোক নিৰ্মাণ বিভাগৰ যি এই কাম অতি গুৰুত্বপূৰ্ণ কাম কৰি আছে, আমাৰ ৰাস্তা পদূলিৰ যিখিনি কাম, এইখিনি যথেষ্ট ফলপ্ৰসূ হ'ব বুলি মই ধাৰণা কৰিছোঁ। ইয়াৰ লগতে আৰু এটা কথা অতি গুৰুত্বপূৰ্ণ কথা হৈছে কি, আমাৰ ৰাস্তাবিলাক যেতিয়া আমি কৰাৰ পাছত কি হয়, ৰাস্তাবোৰ পুনৰবাৰ ভাগিবলৈ আৰম্ভ কৰে। PMGSY ৰাস্তাটো যেতিয়া আমি বনাওঁ তাত 5 বছৰলৈকে সংবিধিসকলক এটা পিৰিয়ড থাকে। সেই পিৰিয়ডত তেওঁলোকে মেইনটেনেঞ্চ কৰি যায়, কিন্তু অন্যান্য যিখিনি আমাৰ ৰাস্তা আছে সেই ৰাস্তাবিলাকত সেইখিনি নীতি নিয়ম পালন কৰা নহয়। সেইবাবে মই এইটো আহ্বান জনাব খুজিছোঁ যে PMGSY যিটো ছিষ্টেম আছে, তেওঁলোকে 5 বছৰৰ কাৰণে ৰাস্তা ৰিপেয়াৰ কৰা, সেই ৰাস্তা ৰিপেয়াৰ কৰা যিখিনি ছিষ্টেম আছে সেই ছিষ্টেমখিনি অসমৰ লোক নিৰ্মাণ বিভাগে অন্যান্য ৰাস্তাৰ ক্ষেত্ৰতো তেওঁলোকে প্ৰযোজ্য হ'ব লাগে। ইয়াৰ লগত আৰু এটা কথা সংযোজিত মই কৰিব খুজিছোঁ যে আমাৰ এতিয়া বৰ্তমান বহুত ডিষ্ট্ৰিক্ট আছে যিবিলাক ডিষ্ট্ৰিক্টত আমাৰ আজি শিল বালিৰ অভাৱ হৈছে, নাটনি হৈছে, কাৰণ চব জেগাতে আমি উন্নয়নৰ ধাৰা আজি আমি অব্যাহত ৰাখিবলৈ আমি চেষ্টা কৰিছোঁ। গতিকে বিভিন্ন জেগাত যিবোৰ নতুন নতুন বালিয়া মহল আছে বা শিলৰ উপৰি আছে, সেইবিলাক অন্ততঃ চৰকাৰে এটা নীতিগতভাৱে এটা আবণ্টন দি অলপ সৰলীকৰণ কৰি যে সেইবিলাকৰ পৰা যাতে ওচৰৰ নগা ৰাজ্যই হওক বা অন্যান্য যি আজি ধৰক মিজু পাহাৰেই হওক বা কাৰ্বি পাহাৰেই হওক বা অৰুণাচলেই হওক, তাৰ পৰা যাতে পাথৰখিনি অনাৰ ক্ষেত্ৰত, বালি অনাৰ ক্ষেত্ৰত অকণমান সৰলীকৰণ কৰি দিয়ে, যাতে সংবিধিসকলে তেওঁলোকে সহজলভ্যভাৱে তেওঁলোকে সেই বস্তুখিনি আনি পেলাই কাম কৰিব পাৰে। ইয়াৰ লগত এটা কথা আহিছে যে কোৱালিটি কণ্ট্ৰল। এই কোৱালিটি কণ্ট্ৰলৰ ক্ষেত্ৰত মোৰ ক'বলগীয়া কথা আছে। আমাৰ PMGSYত কোৱালিটি কণ্ট্ৰল কৰিবৰ কাৰণে আজি কেন্দ্ৰীয় চৰকাৰৰ এটা নীতি আছে, তেওঁলোকৰ 3 টায়াৰ পলিচি আছে। এই কোৱালিটি কণ্ট্ৰল যিটো PMGSYত আছে, এই কোৱালিটি কণ্ট্ৰলটো আমি আমাৰ অসমৰ বিভিন্ন ৰাস্তাত আমি যদি কৰোঁ, তেতিয়া মই ভাবোঁ যে আমাৰ ৰাস্তাবিলাকৰ লংজিভিটিটো বাঢ়িব। বিশেষকৈ আমাৰ এতিয়া যিবিলাক আমি পেভাৰ ব্লকৰ ৰাস্তা বনাইছোঁ, এই পেভাৰ ব্লকৰ ৰাস্তাবিলাকত আপোনালোকে মন কৰিব, আমাৰ লগে পেভাৰ পাৰি গ'ল, কাষত ঢালাই কৰি দিলে, লগে গাড়ী চলি গ'ল, কাষৰ সেই ৱালখন ভাগি থাকে। সেইকাৰণে আপোনাৰ শেষ হৈছে, আপুনি মোক 5 মিনিট দিব লাগিব, নহ'লে কথা 5 মিনিট আপোনাৰ দলে দিছে, দলক সোধক। মোক দলক আৰু মই 5-10 মিনিট দিম। প্লিজ কনক্লুড। এতিয়া নেক্সট স্পীকাৰ। হেল্ল', প্লিজ কনক্লুড। কথাখিনি মই কৈ লওঁ। কথাখিনি ক'বলৈ আপোনাৰ দলে আপোনাক সময়টো দিলে হ'ব। আপোনাৰ লিষ্ট মোক 5 মিনিট, প্লিজ কনক্লুড। 5 মিনিট মোক দলে দিছে। এতিয়া কথা হৈছে কি, এই গাৰ্ডৱালটো আপোনাৰ ভাগি যায়। এজন স্পীকাৰ ইয়াৰ পৰা কাটি দিব লাগিব 5 মিনিট। ঠিক আছে, মই ইয়াতে কথাখিনি যদি মোক ক'বলৈ দিয়া নাই, মই কণ্ট্ৰল কৰিছোঁ, কিন্তু মই কথা যিখিনি কৰিলোঁ সেই আপোনাৰ ওচৰত মই অনুৰোধ জনালোঁ যাতে পৰৱৰ্তী সময়ত এই কামখিনি আমাৰ কৰা হয়। থেংক ইউ। হ'ব, দলে যাওঁ। মাননীয় অধ্যক্ষ মহোদয়, 2021 বৰ্ষৰ মঞ্জুৰিৰ বাবে পৰিপূৰক দাবীসমূহৰ পদ আৰু দলং শিতানৰ 64 নং পৰিপূৰক দাবী মঞ্জুৰিৰ বাবে ধাৰ্য কৰা 200 কোটি টকা মঞ্জুৰিৰ ক্ষেত্ৰত বিৰোধীয়ে যি গঠন প্ৰস্তাৱ আনিছে, তাৰ বিৰোধিতাৰে মই মোৰ বক্তব্য আগবঢ়াব বিচাৰিছোঁ। মাননীয় অধ্যক্ষ মহোদয়, আমি সকলোৱে এই ক্ষেত্ৰত জ্ঞাত যে আমাৰ চৰকাৰে দায়িত্ব লোৱাৰ পিছতেই ৰাজ্যখনত যাতায়াত আৰু যোগাযোগ ব্যৱস্থালৈ যুগান্তৰকাৰী পৰিৱৰ্তন আনিবলৈ প্ৰয়াস কৰা হৈছে।
যাতায়াত আৰু যোগাযোগ ব্যৱস্থা হৈছে উন্নয়নৰ মূল চাৰিকা শক্তি। যাতায়াত আৰু যোগাযোগ ব্যৱস্থা উন্নয়নৰ অবিহনে এখন ৰাজ্যৰ সৰ্বাংগীন উন্নয়ন কেতিয়াও সম্ভৱ নহয়। সমাজৰ একেবাৰে শেষৰজন ব্যক্তিৰ কাষলৈ উন্নয়নৰ পোহৰ লৈ যোৱাটো হৈছে আমাৰ চৰকাৰৰ লক্ষ্য। এই লক্ষ্যত উপনীত হোৱাৰ ক্ষেত্ৰত যাতায়াত আৰু যোগাযোগ ব্যৱস্থাই সবাতোতকৈ গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। সমাজৰ শেষৰজন ব্যক্তি আৰু চৰকাৰৰ মাজত যোগাযোগ স্থাপনৰ ক্ষেত্ৰত যাতায়াত ব্যৱস্থা উন্নতি সাধন কিদৰে সুদূৰ প্ৰসাৰী ভূমিকা পালন কৰিব সেয়া আমি সকলোৱে অনুভৱ কৰিব পাৰোঁ। আমাৰ বাবে সৌভাগ্যৰ বিষয় যে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বিগত চৰকাৰৰ কাৰ্যকালত লোক নিৰ্মাণ বিভাগৰ দায়িত্ব লোৱাৰ পিছতেই অসমৰ যাতায়াত আৰু যোগাযোগ ব্যৱস্থাৰ যি উন্নয়ন সাধন হৈছে সেয়া স্বাধীনতা কালৰ নজিৰবিহীন। বিগত সময়ছোৱাত ৰাজ্যত যাতায়াত আৰু যোগাযোগ ব্যৱস্থাৰ যি অভূতপূৰ্ব উন্নয়ন সাধন হৈছে সেয়া আজি সকলোৱে স্বীকাৰ কৰিছে। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ দিগদৰ্শী নেতৃত্বত হোৱা যাতায়াত আৰু যোগাযোগ ব্যৱস্থাই এই যুগান্তকাৰী পৰিৱৰ্তনৰ বাবে অসম সদায় তেখেতৰ ওপৰত কৃতজ্ঞ হৈ থাকিব। অধ্যক্ষ মহোদয়, লোক নিৰ্মাণ পথ বিভাগে যোৱা 5টা বছৰত কেইবা হাজাৰ কিলোমিটাৰ দৈৰ্ঘ্যৰ পথ আৰু 1000তকৈ অধিক পকীপথ দলঙৰ নিৰ্মাণৰ ব্যৱস্থা কৰিছে। মাননীয় অধ্যক্ষ মহোদয়, লোক নিৰ্মাণ পথ বিভাগৰ অধীনত আমাৰ ৰাজ্যত ৰাজ্যিক ঘাইপথ, জিলাসমূহৰ প্ৰধান পথ, গ্ৰামীণ আৰু নগৰীয়া পথসমূহক সামৰি প্ৰায় 55,000 কিলোমিটাৰ পথ আছে। চেন্ট্ৰেল ছেক্টৰৰ স্কিম, চেন্ট্ৰেল স্পন্সৰ স্কিম, এক্সটাৰ্নেলি এডেড প্ৰজেক্ট, নবাৰ্ডৰ সহযোগিতাৰে হোৱা প্ৰকল্প আৰু আমাৰ ৰাজ্যৰ নিজা উৎসৰ পৰা লোক নিৰ্মাণ বিভাগে ৰাজ্যৰ বিভিন্ন আঁচনি ৰূপায়ণ কৰি আহিছে। অধ্যক্ষ মহোদয়, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ দূৰদৰ্শিতাৰ ফলস্বৰূপে ৰাজ্যিক ঘাইপথসমূহ আৰু গুৰুত্বপূৰ্ণ জিলা পথসমূহক পৰৱৰ্তী প্ৰজন্মই হাই স্পীড ৰোড কৰিডৰলৈ ৰূপান্তৰিত কৰাৰ বাবে আমাৰ চৰকাৰে অসম মালা নামেৰে অভিলাষী আঁচনি গ্ৰহণ কৰিছে আৰু এয়া সম্প্ৰতি পূৰ্ণগতিত চলি আছে। ইতিমধ্যে এই আঁচনিৰ অধীনত 343 কিলোমিটাৰ পথ সামৰি লোৱা হৈছে। এইখিনিতে মই উল্লেখ কৰিব বিচাৰিছোঁ, দীৰ্ঘদিন ধৰি অৱহেলিত হৈ থকা লখিমপুৰ নগৰ আৰু বেবেজীয়াৰ মাজত নিশ্চিন্ন হৈ থকা পথটোত 1 কিলোমিটাৰ দৈৰ্ঘ্যৰ এক গুৰুত্বপূৰ্ণ দলঙেৰে গুৱাহাটীক সংযোজিত কৰাৰ বাবে এইবাৰ বাজেটত ঘোষণা কৰা হৈছে। এই উল্লেখযোগ্য পদক্ষেপৰ বাবে লখিমপুৰ জিলাৰ এজন প্ৰতিনিধি হিচাপে মই মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দেৱলৈ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। অধ্যক্ষ মহোদয়, আমি সকলোৱে জানো যে স্বাধীনতাৰ পিছত দীঘলীয়া সময়ছোৱাত অসমত ব্ৰহ্মপুত্ৰৰ ওপৰত দলং আছিল মাত্ৰ 2খন, কিন্তু আমাৰ চৰকাৰে দায়িত্ব লোৱাৰ পিছত বিগত চমু সময়ছোৱাৰ ভিতৰতেই দলা শদিয়া আৰু ব্ৰহ্মপুত্ৰৰ ওপৰত বগীবিল দলঙৰ নিৰ্মাণৰ সম্পূৰ্ণ কৰি ইতিহাস সৃষ্টি কৰিলে। মাজুলী সংযোগী, যোৰহাট সংযোগী দলং আৰু ধুবুৰী ফুলজাৰী সংযোগী বৃহৎ দলংসহ মহাবাহু ব্ৰহ্মপুত্ৰৰ ওপৰত 5খনকৈ দলং নিৰ্মাণৰ কাম হাতত লোৱা হৈছে। ৰাজ্যখনৰ যাতায়াত আৰু যোগাযোগ ব্যৱস্থাৰ অন্য অভূতপূৰ্ব উন্নয়নৰ নিদৰ্শন হৈছে 2608.67 কোটি টকাৰ পুঁজিৰে মহাবাহু ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মাণ গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ সংযোগী দলং। 2023 বৰ্ষত আগষ্ট মাহৰ ভিতৰত এই দলং নিৰ্মাণ কৰি সম্পূৰ্ণ হৈ উঠিব। এইদৰে ব্ৰহ্মপুত্ৰৰ ওপৰৰ পৰাশবাৰী আৰু শুৱালকুছিৰ সংযোগী বৃহৎ দলং নিৰ্মাণৰ বাবেও আমাৰ চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু এই প্ৰকল্পৰ বাবে প্ৰাৰম্ভিক কাম কাজ আৰম্ভ হৈছে। অধ্যক্ষ মহোদয়, প্ৰধানমন্ত্ৰী গ্ৰাম্য সড়ক যোজনাই গ্ৰাম্য অঞ্চলৰ যাতায়াত ব্যৱস্থাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। 2000 বৰ্ষত এই আঁচনিৰ উদ্বোধনৰ পিছত PMGS 1, PMGS 2ৰ অধীনত ৰাজ্যৰ আৱণ্টিত 28,713 কিলোমিটাৰ পথৰ ভিতৰত 28,380 কিলোমিটাৰ পথ নিৰ্মাণ ইতিমধ্যে সম্পূৰ্ণ হৈছে। 2019 বৰ্ষত PMGS 3 গ্ৰহণ কৰা হয় আৰু ইয়াৰ বিপৰীতে 2020-21 বৰ্ষত অসমে 2760 কিলোমিটাৰ পথ আবণ্টন লাভ কৰে। এই পথসমূহৰ কাম সম্প্ৰতি বিভিন্ন পৰ্যায়ত আছে আৰু প্ৰধানমন্ত্ৰী গ্ৰাম্য সড়ক যোজনা আঁচনিৰ অধীনত যিসমূহ পথ ইতিমধ্যে 5 বছৰীয়া মেৰামতি ম্যাদ উকলি গৈছে, এই পথসমূহক মেৰামতিৰ যোজা চলোৱা হৈছে। এইদৰে কেন্দ্ৰীয় পথ পুঁজি
অধীনত 2016-17 বৰ্ষত বৰ্তমানলৈকে 557 কিলোমিটাৰ পথৰ কাম আৰু 29খন দলঙৰ বাবে অসমে আবণ্টন লাভ কৰিছে। এইসমূহ কাম সম্প্ৰতি বিভিন্ন পৰ্যায়ত আছে। অধ্যক্ষ মহোদয়, স্থল সংযোজনৰ উন্নয়নৰ বাবে আন এক উল্লেখনীয় পদক্ষেপ হৈছে টনাৰ মন্ত্ৰালয়ৰ পুঁজিৰে নেচিডৰ আঁচনি গ্ৰহণ কৰা 3টা প্ৰকল্প। এই অধীনত যোৰহাট ৰেল লেভেল ক্ৰছিঙৰ গেটত 3 লেনযুক্ত অভাৰব্ৰিজ, দিয়াংমুখ আৰু লংকাৰ পৰা উমৰাংচু হয় 2 লেনযুক্ত পথ নিৰ্মাণ আৰু শিৱসাগৰৰ চিৰিপুৰীয়া ঘাটৰ দিখৌমুখ নদীৰ ওপৰত পকী দলঙৰ লগতে আজানফিট দৰবাৰ হৈ চিৰিয়াপুৰীৰ পৰা 37 নং ৰাষ্ট্ৰীয় ঘাইপথলৈ নিৰ্মাণৰ কাম সম্প্ৰতি চলি আছে। অধ্যক্ষ মহোদয়, গুৱাহাটী মহানগৰীৰ যান-জঁট সমস্যা সমাধানৰ অৰ্থে ছুপাৰ মাৰ্কেটত নিৰ্মাণ হৈ থকা ফ্লাইঅভাৰৰ কাম এই চলিত বৰ্ষত সম্পূৰ্ণ কৰি তোলাৰ বাবে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে। এইদৰে চেৰাববাতিৰ পৰা এখন ফ্লাইঅভাৰৰ কাম আৰম্ভ কৰা হৈছে। এইদৰে এই তীৰত মালিগাঁৱৰ পৰা কামাখ্যা গেটত এখন 4 লেনযুক্ত ফ্লাইঅভাৰ নিৰ্মাণৰ কাম চলি আছে। এই কামসমূহ আজি উন্নয়নৰ চানেকি বহন কৰিছে। RIDF নবাৰ্ড শিতানত 2016-17 বৰ্ষৰ পৰা 2020-21 বৰ্ষলৈ অসমত প্ৰায় 1004 কিলোমিটাৰ পথ আবণ্টন লাভ কৰা হৈছে আৰু এইসমূহ কামো সম্প্ৰতি বিভিন্ন পৰ্যায়ত আছে। শেহতীয়াকৈ 3খন RCC দলংসহ 80.78 কিলোমিটাৰ পথৰ বাবে নবাৰ্ডে 98.12 কোটি টকাৰ আবণ্টন দিছে। মাননীয় অধ্যক্ষ মহোদয়, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত আমাৰ চৰকাৰে বানমুক্ত অসম গঢ়াৰ সংকল্পৰে আমাৰ ৰাজ্যৰ 4,473.86 কিলোমিটাৰ মথাউৰি আছে, যিয়ে ৰাজ্যৰ বাৰণি পানীৰ প্ৰতিৰোধৰ প্ৰাথমিক নিয়ন্ত্ৰণৰ মাধ্যম হিচাপে কাম কৰি আছে আৰু ৰাজ্যখনৰ ভিতৰুৱা অঞ্চলসমূহৰ যোগাযোগত গুৰুত্বপূৰ্ণ মাধ্যম হিচাপে কাম কৰি আছে। উল্লেখযোগ্য যে এইসমূহ বেছিভাগ বান প্ৰতিৰোধী ব্যৱস্থা হৈছে পুৰণি আৰু এইসমূহ শক্তিশালীকৰণৰ যথেষ্ট প্ৰয়োজন আছে। বানমুক্ত অসম গঢ়াৰ প্ৰতিশ্ৰুতিৰে আমাৰ চৰকাৰে ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাৰ 1000 কিলোমিটাৰ মথাউৰি চলিত বৰ্ষত পথ আৰু মথাউৰিলৈ ৰূপান্তৰ কৰাৰ বাবে আৰু সেইসমূহক শক্তিশালী কৰাৰ বাবে প্ৰস্তাৱ লৈছে। মাননীয় অধ্যক্ষ মহোদয়, মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ শক্তিশালী নেতৃত্বত যাতায়াত আৰু যোগাযোগ ব্যৱস্থাৰ উন্নয়নৰ এই অবিৰত ধাৰা আহিবলগীয়া দিনবোৰত অব্যাহত থাকিব। সেয়ে আমি অনুভৱ কৰোঁ পথ আৰু দলঙৰ শিতানৰ 64 নম্বৰ পৰিপূৰক দাবী মঞ্জুৰিৰ বাবে ধাৰ্য কৰা 200 কোটি টকাৰ ক্ষেত্ৰত বিৰোধীয়ে যি কৰ্তন প্ৰস্তাৱ আনিছে সেয়া তেখেতলোকে প্ৰত্যাহাৰ কৰিব লাগে আৰু আমাৰ চৰকাৰৰ এই উন্নয়নী যাত্ৰাত সহযোগিতা আগবঢ়াব লাগে। ইয়াকে কৈ মোৰ বক্তব্য সামৰিছো। ধন্যবাদ। নেক্সট RDF দলৰ আপোনালোকৰ টাইম এলট কৰা আছে। আপোনালোকে যিটো দলে বান্ধি দিছে টাইম সেইটো মতে যদি কয় 5 গৰাকী বিধায়কৰ নাম দিছে, যদি টাইম মতে কয় গোটেইখিনি ক'ব পাব, নহ'লে টাইম দিছে। এতিয়া মই মুজিবুৰ ৰহমান। Honorable Speaker, thank you for giving me an opportunity to speak out on CAT motion. Sir, বিগত 5 বছৰত আগৰ তুলনাত যথেষ্ট কাম কিন্তু অসমত ৰোডছ এণ্ড ব্ৰিজৰ ওপৰত কৰিছে। সেইকাৰণে মই চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াৰ লগতে মই জাষ্ট 2-3টা পইণ্ট আঙুলিয়াই দিব খুজিছোঁ যে এই কামখিনি কৰিব যাওঁতে বিশেষকৈ ৰুৰেল ৰোডছ যিবিলাক আছে, PMJৰ ক্ষেত্ৰত বহুত গাঁৱলীয়া ৰাস্তাত যেতিয়া কামবিলাক চেংচন হয়, চেংচন কৰাৰ পিছত যেতিয়া কামখিনি ঠিকাদাৰে কৰিব যায়, সেই মুহূৰ্তত দেখা যায় মাটিৰ গৰাকীৰ লগত বিবাদত লিপ্ত হোৱা, আৰু যেতিয়া বিবাদত লিপ্ত হয় তেতিয়া কামটো লেহেমীয়া গতিত হয় আৰু কেতিয়াবা কামটো নোহোৱা হৈ থাকে। ইয়াৰ মূল কাৰণ হৈছে যেতিয়া নেকি বিভাগীয় কৰ্তৃপক্ষই DPR তৈয়াৰ কৰে, সেই সময়ত যদি সেই গাঁৱৰ হেডমেন বা পঞ্চায়তৰ প্ৰেচিডেণ্ট বা পঞ্চায়তৰ যিবিলাক বিষয়ববীয়া আছে তেখেতলোকক মাতি যদি বহি আলোচনা কৰি DPRটো প্ৰিপেয়াৰ কৰে আৰু NOC লৈ লয়, তেতিয়াহ'লে মই ভাবিম এই যে যিটো নেকি আপোনাৰ কাম পোৱাৰ পিছত যিটো খেলিমেলি হয়,
এই খেলিমেলিটো মিনিমাইজ হৈ যাব। তাৰপিছত ছাৰ আৰু দেখা পোৱা যায় যে PMJY ৰোডছৰ ক্ষেত্ৰত আপোনাৰ একেলগে বহু কাম পেকেজ বনোৱা হয়। পেকেজ বনোৱাৰ লগে লগে আপোনাৰ এজন বা দুজন ঠিকাদাৰে 4-5টা বা 6টাকৈ কাম একেলগে ল'ব লগা হয়, বহু কোটি টকাৰ কাম পায়। এই কাম পোৱাৰ পিছত ঠিকাদাৰসকলে কৰে কি যে আপোনাৰ এটা কাম ষ্টাৰ্ট কৰি দিয়ে আৰু 5টা কাম পেণ্ডিং কৰি দিয়ে। এটা কাম যেতিয়া বিল 50% পায় তেতিয়া নেক্সট এটা কাম আৰম্ভ হয়। সময়মতে টাইম বাউণ্ড থকা কামখিনি কৰিব নোৱাৰে। যাৰ কাৰণে মই এই সদনত আপোনাৰ জৰিয়তে বিভাগীয় মন্ত্ৰীক মই অনুৰোধ কৰিম, এতিয়া এই কামখিনি পেকেজ PMJYৰ কামখিনি যদি পেকেজ ৱাইজ নকৰি যদি এটা এটাকৈ যদি দিয়া হয় তেতিয়া থলুৱা ঠিকাদাৰসকলে কাম পাব আৰু দুখীয়া ঠিকাদাৰসকলে কাম পাব। নহ'লে আপোনাৰ যিবিলাক আপোনাৰ বাহিৰৰ ঠিকাদাৰ আছে তেখেতসকলে ডাঙৰ ডাঙৰ পেকেজ লৈ লয় আৰু কামখিনি সময়মতে উঠাব নোৱাৰে। বিভাগীয় কৰ্তৃপক্ষক মই এটাই অনুৰোধ কৰিম, যদি সমষ্টিৰ বিধায়কক এই ক্ষেত্ৰত কনফিডেন্সত লোৱা হয়, লোৱাৰ যদি কাম লৈ কিনে যদি কামখিনি কৰে তেতিয়াহ'লে হয়তো আপোনাৰ কাম কৰাৰ সময়ত ঠিকাদাৰে যিখিনি আপোনাৰ অসুবিধা পায় বা কোনবিলাক ঠিকাদাৰে কাম পালে ভাল হ'ব, যদি বিধায়কৰ পৰা পৰামৰ্শ হ'লে তেতিয়াহ'লে ভাল হ'ব। মাননীয় অধ্যক্ষ মহোদয়, আৰু এটা প্ৰপ'জেল মই দেখা পাইছোঁ যোৱা কেইবা বছৰ যোৱা বছৰত যে যিবিলাক কাঠৰ দলং আছে এই কাঠৰ দলংবিলাক কনভাৰ্ট কৰিছে RCC দলঙলৈ। কিন্তু এনেকুৱা কিছুমান জেগা আছে য'ত কাঠৰ দলঙে নাই, তাত RCC কেনেকৈ বনাব? কিন্তু দলঙৰ খুব প্ৰয়োজনীয়তা আছে। মই সেইকাৰণে বিভাগীয় মন্ত্ৰীক মই অনুৰোধ কৰিম, বিভাগীয় মন্ত্ৰী কোনো নাই ইয়াত উপস্থিত, গতিকে মই আপোনাক অনুৰোধ কৰিছোঁ। দেখোন আলোচনাত আছে মন্ত্ৰী আছে, কোনে উত্তৰ দিব মানে? নাই, ডিপাৰ্টমেণ্টৰ মন্ত্ৰী নাই। যিয়ে হওক মই অনুৰোধ কৰিম যে অসমৰ বহুত জেগাত কোন মন্ত্ৰীয়ে কাক দায়িত্ব দি গৈছে আপোনালোকে? থেংক ইউ ছাৰ। দায়িত্বত আছে। মই অনুৰোধ কৰিম যে অসমৰ দি পেলাই গৈছে, ইমান দায়িত্বহীন নহয় মন্ত্ৰীগৰাকী। গড় কাপ্তানী মন্ত্ৰী আপুনি মনত ভাবি আছে, আপুনি মনত যিটো ভাবি আছে মন্ত্ৰীবিলাক দায়িত্বহীন, তেনেকুৱা নহয়। দায়িত্বহীন মন্ত্ৰী। সেইকাৰণে মই অনুৰোধ কৰিম প্লিজ যাতে আপোনাৰ এই কাঠৰ দলং যিবিলাক সমষ্টিৰ কাঠৰ দলং নাই কিন্তু দলঙৰ জৰুৰত আছে, দলঙৰ দৰকাৰ আছে, সেইবিলাক জেগাত ছাৰ্ভে কৰি কমচে কম মানে আপোনাৰ দলং দিয়াৰ ব্যৱস্থা কৰে। লগতে আপোনাৰ PMJY ৰাস্তাৰ ক্ষেত্ৰত, গাঁৱলীয়া ৰাস্তাৰ ক্ষেত্ৰত আপোনাৰ 1000 জনসংখ্যা থকা জেগাত আপোনাৰ PMJY ৰোড হ'ব লাগে। আৰু CNCPL 2002 যিটো ছাৰ্ভে হৈছিলে, এই ছাৰ্ভে মতে ছাৰ্ভেত আপোনাৰ 1000কৈ বহু জনসংখ্যা থকা বহু গাঁও আছে, বহু এলেকা আছে, বহু ৰাস্তা আছে, কিন্তু আপোনাৰ ছাৰ্ভেত নাই। গতিকে মই বিভাগীয় মন্ত্ৰীক মই অনুৰোধ কৰিম যাতে নেক্সট ছাৰ্ভে কৰি এই জেগাক এই ৰাস্তাবিলাক যাতে PMJYৰ আণ্ডাৰত লোৱা হয় আৰু কামখিনি কৰা হয়। মাননীয় অধ্যক্ষ মহোদয়, অলপ আগতে আমাৰ পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰ আৰু ৱাটাৰ ৰিচোৰ্চ মিনিষ্টাৰ ডাঙৰীয়াই কৈ গৈছে যে এইবাৰ 3000 মথাউৰি কাম 3000 কিলোমিটাৰ মথাউৰিৰ কাম অসমত কৰিব। মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াৰ লগতে মই এটা পৰামৰ্শ দিব খুজিছোঁ যে যিবিলাক মথাউৰি আপোনাৰ বনোৱা আছে বা দেখা পাইছোঁ যে এই মথাউৰিবিলাকৰ কাম আপোনাৰ ভালকে ৰোলিং নোহোৱাৰ কাৰণে বা কম্পেকশ্যন নোহোৱাৰ কাৰণে মথাউৰিবিলাক ভাঙি যায় আৰু ইয়াৰ ওপৰত ৰাস্তা বনোৱা মানে এটা কষ্টকৰ বা ৰাস্তা লাষ্টিং নকৰে। গতিকে মই এটা অনুৰোধ কৰিম, মই এটা পৰামৰ্শ দিম, যিবিলাক মথাউৰি আপোনাৰ বনোৱা হ'ব নেক্সট টাইমত এই মথাউৰিবিলাক যাতে কম্পেকশ্যন কৰি কিনে বনোৱা হয় আৰু যাতে ইয়াৰ ওপৰতে ৰাস্তা ধুনীয়াকৈ বনাব পাৰে, চৰকাৰৰ ৰাস্তা বনোৱাত সুবিধা হ'ব। লগতে মই মাননীয় অধ্যক্ষ মহোদয়, মই এটা ৰিপৰ্ট জাষ্ট আপোনাৰ সন্মুখত দাঙি ধৰিব খুজিছোঁ। নেশ্যনেল ক্ৰাইম ৰেকৰ্ডছ ব্যুৰো has revealed that Assam has recorded 3,843 traffic accident deaths in 2019 in Assam, the highest in the northeast. Out of 3,843, 1,479 died in the national highways and 717 people died in the state highways and rest 1,400 died on the other roads like rural roads. Honorable Sir, almost all the national highways has converted into 4-laning, but it is very regret to mention that during the last tenure, this government has revealed that within very short period of time, National Highway 15
from Baihata to Tezpur will be converted into 4-lane, and it was highlighted and published in media also. But it is still now, it has not been sanctioned, neither it is sanctioned nor it is not DPR has prepared. So I would like to request Honorable Concerned Minister to prepare this DPR and to sanction this road from Baihata to Tezpur to reduce the accident deaths. Sir, মই আৰু অলপ সময় ল'ম, লাগিলে স্যাৰ বেলেগে নকয় আৰু 5 মিনিট কাটি দিলে হ'ব স্যাৰ। To reduce the rush, heavy traffic, and to reduce the accident deaths. That, sir, Honorable ex-Chief Minister Mr. Sarbananda Sonowal, once he visited in the bank of River Brahmaputra in the constituency of Lahorigarh and expressed before the media that there will be a new bridge construction over the River Brahmaputra connecting Morigao, Nagaon and Dorong Udalguri, these 4 districts. Now, sir, it takes 4 to 5 hours to reach people from one district to another district, as it is 245 kilometers away from each district. So, I would like to request and I would like to remind the concerned ministers to keep the promise of Honorable ex-Chief Ministers by sanctioning a bridge connecting these 2 districts, mainly Morigao and Dorong. And if it happened, if the construction would have been happened, then I think and I hope it will be very helpful to the people of 4 districts. That's, sir. One more, sir. In my constituency, under PMGY, total number of bridges and roads were sanctioned in the name of one contractor, namely Mr. Rajkumar Join, in the year 2017 and 18, bearing package number AS16151, AS16152, AS1683, AS1689, and AS16149. But it is very regret to mention that already 4 years has passed, but work has not done 50%. So I would like to bring the attention of the Honorable Minister to take necessary action, stern action against the contractor, so that it would be complete very soon. It would be completed very soon. These contractors, sir, there are large number of contractors in our area, in our Assam also. But only one fellow, one contractor, namely Mr. Rajkumar Join, has got 8 numbers of work. He has just completed only 1 work, and rest 7 works has not completed during these 4 years. So, repeatedly, I would like to request Honorable Concerned Minister to look into the matter seriously, so that the people will get help, people will get easy and help. Thank you. ৰিগাৰ্ডিং ৰোড ট্ৰেফিক এক্সিডেণ্ট, এটা কথা মই আমাৰ মন্ত্ৰী ডাঙৰীয়া আছে ক'ব বিচাৰিছোঁ। আমি নগাঁৱৰ পৰা লামডিঙৰ যিটো 4 লেন, তাতে খুব ৰং ডিৰেকশ্যনত গাড়ীবিলাক আহি থাকে, আৰু ময়ো বহুতবাৰ এক্সিডেণ্টৰ পৰা বাচিছোঁ, কাৰণ সেইটো ৰাস্তা দিয়ে যাওঁ। সেইটো ট্ৰেফিকটো অলপ কণ্ট্ৰল কৰিবলৈ, এটা দিশতে আহি যায়, ঘপকৈ টাৰ্ণিঙত ওলাই, মানে এক্সিডেণ্টটো মেক্সিমাম এই ৰং ডিৰেকশ্যনৰ পৰা অহাৰ পৰা হয়। সেইটো অকণমান যদি কণ্ট্ৰল কৰিব পাৰে, মই ভাবোঁ এক্সিডেণ্টৰ পৰা মানুহ ঢুকাইছে, বাচিব। এতিয়া মই অগপ দলৰ তেখেতসকলৰ 15 মিনিট আছে, আৰু 2গৰাকী ব্যক্তিৰ নাম দিছে, গতিকে এগৰাকীয়ে 8 মিনিট, এগৰাকীয়ে 7 মিনিট, 8 15 হৈ যাব। পৃথ্বীৰাজ ৰাভা ডাঙৰীয়া। মাননীয় উপাধ্যক্ষ মহোদয়, ইতিমধ্যে বিৰোধী দলৰ তৰফৰ পৰা লোক নিৰ্মাণ বিভাগৰ আবণ্টন কৰা হৈছে, 100 কোটি টকা কৰ্তনৰ প্ৰস্তাৱ আগবঢ়াইছে। ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টি, অসম গণ পৰিষদ, এই গোটেইকেইটাৰ মিত্ৰজোঁটৰ তৰফৰ পৰা যি চৰকাৰখন গঠন হ'ল, মাননীয় মুখ্যমন্ত্ৰী
ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আজি 3 মাহ আমি কাম কৰিছোঁ। এই 3 মাহত লোক নিৰ্মাণ বিভাগৰ দ্বাৰা যিবোৰ কাম অসমত কৰিবলৈ আৰম্ভ কৰিছে বা কৰিব, এয়া অতি অসমৰ মানুহৰ কাৰণে, অসমৰ ৰাইজৰ কাৰণে সৌভাগ্যৰ কথা। অসম মালাৰ জৰিয়তে অসমৰ প্ৰতিটো সমষ্টিত, প্ৰতিখন জিলাত যি পথ নিৰ্মাণৰ কথা, পথ নিৰ্মাণৰ ব্যৱস্থা আৰম্ভ কৰা হৈছে। প্ৰায় 55,000 কিলোমিটাৰতকৈ অধিক পঞ্চায়ত, নগৰ, বিভিন্ন অঞ্চলত পথ নিৰ্মাণৰ যি কাৰ্য আৰম্ভ কৰিছে, ই অতি সুখৰ বিষয়, ভাল কথা। ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত যি দলঙৰ ব্যৱস্থাৰ কথা কৈছে, যি দলঙৰ ব্যৱস্থা আৰম্ভ কৰিছে, ধাৰ্য কৰা হৈছে ধন, কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা, অসম চৰকাৰৰ তৰফৰ পৰা যি ব্যৱস্থা গ্ৰহণ কৰা হৈছে, এইটো অসমৰ মানুহৰ কাৰণে, অসমৰ কাৰণে অতি সৌভাগ্যৰ কথা। এইদৰে প্ৰধানমন্ত্ৰী সড়ক যোজনা অধীনত অসমৰ বিভিন্ন ঠাইত, বিভিন্ন সমষ্টিত, বিভিন্ন জিলাত কামৰ ব্যৱস্থা কৰা হৈছে। এইটো আমাৰ অসমৰ মানুহৰ কাৰণে এটা অতি আনন্দৰ কথা, গৌৰৱৰ কথা। এই আঁচনিৰ যোগেদি এটা কথা কোৱা হৈছে যে এটা প্ৰধানমন্ত্ৰী সড়ক যোজনাৰ অধীনত যদি এটা পথ নিৰ্মাণ কৰা হয়, এই পথ নিৰ্মাণ কৰোঁতে 5 বছৰৰ কাৰণে যদি কিবা কাৰণত পথটো বেয়া হয় বা মেৰামতি কৰিবলগীয়া হয়, তাৰ কাৰণেও ব্যৱস্থা কৰা হৈছে। হয়, এটা কথা ঠিক, অসমৰ ৰাইজে অনুভৱ কৰে যে গাঁও পঞ্চায়ত লেভেলতে হওক বা পৌৰসভাৰ অধীনতে হওক, বাট পথ, নলা নৰ্দমা, দলং আদি নিৰ্মাণ কৰা হয়। এই নিৰ্মাণ কৰি উঠাৰ কেইমাহমানৰ পিছত যদি বেয়া হয়, তাৰ কাৰণে চৰকাৰে ব্যৱস্থা ৰাখিব লাগে, যাতে যিজন ঠিকাদাৰে এই বাট বা পথটো বা দলংখন বা নৰ্দমা নিৰ্মাণ কৰিছিল, তেখেতসকলক এটা সময়সীমা বান্ধি দিব লাগে, যাতে এই সময়সীমাৰ ভিতৰত যদি এই দলং, নৰ্দমা বা বাট পথ বেয়া হয়, তাক পুনৰ মেৰামতি কৰিবৰ কাৰণে ব্যৱস্থা কৰা থাকিব লাগে। সেই ব্যৱস্থা ৰখাৰ জৰিয়তেই আজি এই কামটো প্ৰধানমন্ত্ৰী সড়ক যোজনাৰ অধীনত মাননীয় প্ৰধানমন্ত্ৰী মহোদয়ে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এই ব্যৱস্থা ৰাখিছে, আৰু অসম চৰকাৰেও প্ৰতিটো গাঁও পঞ্চায়ত আৰু পৌৰসভা এলেকাত এনেধৰণৰ নৰ্দমা, দলং, বাট পথ নিৰ্মাণ কৰাৰ পাছত সেই ঠিকাদাৰজনক এটা অব্লিগেশ্যন ৰাখিব লাগে, যাতে তেওঁলোকে ভৱিষ্যতে এই বাট পথ নিৰ্মাণ কৰাৰ পিছত অতি সোনকালে যদি বেয়া হয়, তাক মেৰামতি কৰাৰ এটা ব্যৱস্থা লাগে। আৰু এটা ডাঙৰ কথা যে অসমৰ বানপানী আৰু গৰাখহনীয়া প্ৰতিৰোধৰ কাৰণে যি ব্যৱস্থা লোৱা হৈছে, বানপানী ৰোধৰ কাৰণে যি ব্যৱস্থা লোৱা হৈছে, এই বানপানী ৰোধৰ কাৰণে এই ব্যৱস্থা জলসম্পদ বিভাগ আৰু লোক নিৰ্মাণ বিভাগ, এই দুটা বিভাগে এটা খুব সুন্দৰ দায়িত্ব লৈছে যে 1000 কিলোমিটাৰ মথাউৰি নিৰ্মাণ কৰা মথাউৰিৰ ওপৰেৰে গাড়ী ঘোঁৰা চলা বা মটৰ আদি চলাৰ কাৰণে ব্যৱস্থা কৰা হৈছে। এই ব্যৱস্থাটোৰ কথা এইকাৰণে কৈছো মই কথাটো যে আমাৰ তেজপুৰৰ জীয়াভৰলী নদীৰ যি গৰাখহনীয়া আৰু যিটো বানপানীৰ উৎপাত, তাত যদি মথাউৰি কৰা হয়, এই মথাউৰিত সাধাৰণ মথাউৰি হৈ থাকিলে তাত ভঙাৰ বহুত চান্স থাকে বা হৈ আছে। এই ব্যৱস্থা তাতে কৰা হৈছে, সেই জীয়াভৰলী নদীৰ মথাউৰিৰ ওপৰত থিয় হৈ এই কথাটো আলোচনা কৰা হৈছিল যে অসমৰ যিবোৰ ঠাইত জীয়াভৰলীৰ দৰে নদী আছে বা বিভিন্ন নদীয়ে গৰাখহনীয়া কৰি থাকে, এই গৰাখহনীয়া কৰি থকা নদীবিলাকৰ কাষত যিবিলাক 200 মিটাৰ দূৰত বা মথাউৰি ব্যৱস্থা কৰা হৈছে, এই মথাউৰিৰ ওপৰত যদি গাড়ী চলাচল ব্যৱস্থা কৰা হয়, তেন্তে মথাউৰিটো বেছি মজবুত হোৱাৰ চান্স থাকে। গতিকে এই মজবুত হোৱাৰ চান্স লৈ পেলাই সিদ্ধান্ত লোৱা হৈছে যে 1000 কিলোমিটাৰ এই মথাউৰিৰ ওপৰেৰে গাড়ী ঘোঁৰা চলাৰ ব্যৱস্থা ৰাখিব লগা হৈছে বা ৰাখিছে। তাৰ কাৰণে
তাৰ কাৰণে মই ক'ম যে এই মথাউৰিবিলাক অকল 1000 কিলোমিটাৰ নহয়, অসমৰ বৰাক ব্ৰহ্মপুত্ৰৰ যিবিলাক নদী আছে, উপনদী আছে, যিবিলাক নদীয়ে গৰাখহনীয়া বা বানপানীৰ সৃষ্টি কৰি আছে, সকলো নদী বা গৰাখহনীয়াৰ ওপৰত চৰকাৰে নিশ্চয়কৈ এই ব্যৱস্থা গ্ৰহণ কৰিম বুলি কথা দিছে আৰু অদূৰ ভৱিষ্যতে এই ব্যৱস্থা গ্ৰহণ কৰিব। গতিকে দীঘলীয়া নকৰো, খুব কম সময় দিয়া হৈছে, 8 মিনিট। আছে আৰু আপোনাৰ এটা কথা মোক এটা এই কৰ্তন প্ৰস্তাৱৰ সময়তে মই এটা কথা ক'ব লাগিব যে মোৰ মনত খেলি আছে আজি বহু দিনৰ পৰা, মই MLA নোহোৱাৰ পৰা, যে আমি লোক নিৰ্মাণ বিভাগে প্ৰতিটো মহকুমা আৰু জিলা পৰ্যায়ত চৰকাৰী মাটি ৰাখি বা চৰকাৰী মাটিত এনেধৰণৰ ঘৰ নিৰ্মাণ কৰিব লাগে, যিটো ঘৰে সকলো সময়তে জিলা প্ৰশাসন, মহকুমা প্ৰশাসন আদিত সকলো কাম কৰা হয়, যিবিলাক ব্যৱহাৰ কৰা হয়, যেনে ইণ্টাৰভিউ পতা হয় ল'ৰা ছোৱালীৰ কাৰণে, বিভিন্ন চাকৰিৰ নিৰ্বাচনৰ ক্ষেত্ৰত কেনে এইবিলাক ব্যৱহাৰ কৰা হয় ঘৰবিলাক, আৰু সেই ঘৰবিলাক আমি ব্যৱহাৰ কৰি আছো কলেজ আৰু স্কুল আদিত। যেতিয়া আমি নিৰ্বাচনৰ এই কামবোৰ প্ৰক্ৰিয়াটো আমি আৰম্ভ কৰোঁ আৰু শেষ হয়, যে কলেজ আৰু স্কুলবিলাক সেইখিনি সময়ৰ কাৰণে বহুত অসুবিধা হয়। গতিকে মই এটা অনুৰোধ কৰিম লোক নিৰ্মাণ বিভাগক, যাতে প্ৰতিটো মহকুমা আৰু জিলাত এনে কিছুমান ঘৰ তৈয়াৰ কৰিবলৈ নিৰ্মাণ কৰিব লাগে, যিবোৰ ঘৰ ভৱিষ্যতে জিলা প্ৰশাসনে, মহকুমা প্ৰশাসনে সেইবোৰ ঘৰত নিৰ্বাচনৰ ক্ষেত্ৰত, বিভিন্ন ইণ্টাৰভিউৰ ক্ষেত্ৰত, বিভিন্ন সভা সমিতিৰ ক্ষেত্ৰত এইবোৰ ঘৰ ব্যৱহাৰ কৰিব পাৰে, যাতে স্কুল কলেজ শিক্ষা অনুষ্ঠানত ইয়াৰ প্ৰভাৱ বা অসুবিধা নহয়। গতিকে মই বিৰোধী পক্ষৰ যি কৰ্তন প্ৰস্তাৱ, এই কৰ্তন প্ৰস্তাৱৰ মই ক্ষুদ্ৰ কৰিবৰ কাৰণে, উঠাই ল'বৰ কাৰণে অনুৰোধ কৰিছো। আৰু যিবোৰ কথা বিৰোধী পক্ষই ইতিমধ্যে কৈছে এই কৰ্তন প্ৰস্তাৱৰ সমৰ্থনত, এটা কথাই দেখা গৈছে যে প্ৰতিটো কথা, প্ৰতিজন বিধায়কে কথা কওঁতে কামৰ কথা কৈছে, ইমান কাম হোৱা নাই, অমুক কাম হোৱা নাই, অমুক হোৱা নাই, অমুক হোৱা নাই, অমুক হোৱা নাই। গতিকে কাম কৰিব লাগিলে ধন লাগিবই, আৰু ধনৰ কাৰণে এই যে 200 কোটি টকা ধৰা হৈছে লোক নিৰ্মাণ বিভাগত, এই 200 কোটি টকাৰ কোনো ধৰণৰ কৰ্তন মই মানি নলওঁ, আৰু এই প্ৰস্তাৱ মই বিৰোধিতা কৰিছো বুলি মই মোৰ বক্তব্য সামৰণি মাৰিছো। থেংক ইউ। গাঁও অঞ্চলৰ ৰাস্তা কওঁতে মই এটা কথা অনুৰোধ জনাব খুজিছোঁ যে গাঁওবিলাকত কিছু কিছু জেগাত বালি মহল বা পাথৰ পৰি থাকে। এইবিলাক অঞ্চলতো সেই গাঁৱৰ যিটো স্পেচিফিক 9 টনৰ ৰাস্তা দিয়া হয়, কিন্তু তাত বালিৰ 25 টন 30 টন ওজনৰ ট্ৰাক আহে। গতিকে গাঁৱলীয়া অঞ্চলতো য'ত বালিৰ মহল আছে বা পাথৰ পৰি আছে, এইবিলাক ৰাস্তাত তেনেকুৱা 25 টন 30 টনৰ কেপাচিটিৰ ৰাস্তা যদি বনায়, তেতিয়া ৰাস্তাবিলাক লাষ্টিং কৰিব, নহ'লে 6 মাহতে ৰাস্তা বেয়া হৈ যায়। এইটো যদি কৰিব পৰা যায়, মই ভাবোঁ এইখিনি অঞ্চলৰ ৰাস্তাবিলাকো লাষ্টিং কৰিব। এতিয়া মই UPPL দলৰ জয়ন্ত বসুমতাৰী ডাঙৰীয়াক অনুৰোধ কৰিছোঁ, আপোনাৰ টাইম 10 মিনিট। অধ্যক্ষ মহোদয়, প্ৰথমতে মই আপোনাক ধন্যবাদ যাচিছোঁ যে আজি ফকৈয়ানা কাঠ মোচনৰ অংশগ্ৰহণ কৰাৰ কাৰণে, সময় ধাৰ্য কৰাৰ কাৰণে। মই বিৰোধী পক্ষই অনা লোক নিৰ্মাণ বিভাগৰ যিটো কাঠ মোচন, মই মোৰ দলৰ হৈ আৰু মই ব্যক্তিগতভাৱে মই বিৰোধিতা কৰিছোঁ। কিয় কৰিছোঁ? ইয়াৰ যুক্তিটো হ'ল যে আমি BTRৰ অন্তৰ্গত সমষ্টিৰ পৰা আমি নিৰ্বাচিত হৈ আহিছোঁ। BTRৰ 4খন জিলা আছে, কোকৰাঝাৰ, চিৰাং, বাক্সা আৰু ওদালগুৰি। এই 4খন জিলা ভূটান ৰাষ্ট্ৰৰ হিমালয় পৰ্বতমালাৰ পাদদেশত আছে। তাত বহুতো নদ নদী, ট্ৰিবিউটাৰিজবিলাক ভূটানৰ পৰা বৈ আহে। তাত আজি স্বাধীনতাৰ পিছত অসমত যি চৰকাৰ আহিছে বা বৰ্তমান যি চৰকাৰ, এই চৰকাৰৰ সুনিৰ্দিষ্ট কিছুমান পলিচি লৈ, যেনেকৈ
100 ব্ৰিজ আৰু 1000 ব্ৰিজ RCC লৈ কনভাৰ্ট কৰা এটা সিদ্ধান্ত লৈছে আৰু ইয়াৰ দ্বাৰা বহুতো তেনেকৈ কাঠৰ দলংটো RCC ব্ৰিজত কনভাৰ্ট কৰা হৈছে তথাপিতো আজি তেনেকৈ কৰিব লগা বহু তেনেকৈ ব্ৰিজবিলাক আছে ৰাস্তাবিলাক আছে বৰ্ডাৰ এলেকাবিলাকত তেনেকৈ ৰাস্তা আজি পৰ্যন্ত হয়তো 30 পৰা 40% তেনেকৈ বৰ্ডাৰ ৰোডছবিলাক বনোৱা হৈছে আৰু 60 to 65% আজিলৈ সেইটো আধৰুৱা হৈ আছে বনাবলৈ আছে তো দেখা গৈছে যে মোৰ সমষ্টি চিডলি সমষ্টি তাত মোৰ নলেজত আছে 10খন এতিয়াও কাঠৰ দলং RCC কনভাৰ্ট হোৱাগৈ নাই আৰু এই দলঙৰ দীৰ্ঘ কমচে কম 30 পৰা 30-35 মিটাৰমান হ'ব এইখিনি আছে তো সেইকাৰণে আৰু মোৰ সমষ্টিত 30 পৰা 35 মিটাৰ RCC দলং য'ত নেকি দলঙো নাই তেনেকৈ কাঠৰ দলঙো নাই কৰিব লগা আছে সেইকাৰণে ট্ৰান্সপৰ্টেশ্যন হ'ল ডেভেলপমেণ্টৰ এটা মাপকাঠি যদি আমি ট্ৰান্সপৰ্টেশ্যন বা কমিউনিকেশ্যন এণ্ড ট্ৰান্সপৰ্টেশ্যন যদি ব্যৱস্থা নাথাকে তেতিয়াহ'লে আমি ইকনমিক ডেভেলপমেণ্টৰ কথাই কওক তেনেকৈ আজি অসমখন উন্নত 5টা ৰাজ্যৰ সমপৰ্যায়ৰ কৰিবলৈ বিচৰা হৈছে সেই উন্নয়ন কেতিয়াও নহ'বগৈ প্ৰডাকশ্যন আমি বিচাৰিছোঁ আজি বহুতা মানে ডিপাৰ্টমেণ্টৰ আমি যেনেকৈ অথনি আলোচনা হ'ল যে আমাৰ ফুড প্ৰডাকশ্যন বা তেনেকৈ মাছ মাংস প্ৰডাকশ্যন কৰাৰ প্ৰডাকশ্যনবিলাক যদি আমি মানে ছাপ্লাই কৰিব লাগে এঠাইৰ পৰা আন ঠাইলৈ ল'ব লাগে তেতিয়াহ'লে ৰোড কমিউনিকেশ্যন একেবাৰে মাষ্ট ৰোড কমিউনিকেশ্যন লাগিবই ৰোড কমিউনিকেশ্যনৰ বাহিৰে আমি তেনেকৈ ভাবিবই নোৱাৰোঁ সেইকাৰণে দেখা গৈছে যে আজি ইয়াত কোকৰাঝাৰ চিৰাং বাক্সা আৰু ওদালগুৰিত তেনেকৈ ৰিভাৰবিলাক আছে যেনেকৈ আই নাংগল মাখৰা মানাছ বেকী পহুমাৰা পাগলা নদী মথনগুৰি বাল্টি কুলচি ভৰলু চান্দনা বলন্দি ধনচিৰি আৰু ৰৌতা ৰিভাৰবিলাক পৰিপূৰ্ণ তাত মানে দলংবিলাক নাই সেইকাৰণে মই ক'ব খোজোঁ যে এই ব্ৰিজবিলাক এতিয়া বনোৱা হ'ব আজি এনেকৈ অৱস্থাত আছে কিছুমান ছাত্ৰ ছাত্ৰী কিছুমান অঞ্চলৰ তেওঁলোক এখন দলং হ'লে 1 কিলোমিটাৰ বা 2 কিলোমিটাৰ ৰাস্তা খোজকাঢ়িয়ে বা মানে গৈয়ে তেওঁলোকে স্কুলত বা কলেজত উপস্থিত হ'ব পাৰে তো দলং এখন নোহোৱাৰ কাৰণে তেওঁলোকে আজি 10 কিলোমিটাৰ 15-20 কিলোমিটাৰ তেনেকৈ ঘূৰি যাব লগা হয় তাত দেখা গৈছে সময়ৰ নাটনি হৈছে সময় মানে তেওঁলোকে মিলাব পৰা নাই আৰু তাত খৰচৰ কথাও ইয়াত বাঢ়ি যায় সেইকাৰণে আজি সেই ব্ৰিজবিলাক যে বনাব লাগিলে ৰাস্তাবিলাক যদি বনাব লাগে তেতিয়া আমাৰ লোক নিৰ্মাণটো আজি বাজেট বঢ়োৱাৰ প্ৰস্তাৱ আমাৰ মন্ত্ৰী বা বিভাগৰ পৰা দিয়া হৈছে আজি বিৰোধী পক্ষৰ ফালৰ পৰা কৰ্তন কৰিবলৈ বিচৰা হৈছে তো আমি যদি অসমখন 5খন ৰাজ্যৰ সম পৰ্যায়ত যদি ল'ব লাগে তেতিয়াহ'লে সেইখিনি কাম নিশ্চয় কৰিব লাগিব মোৰ সমষ্টিত আজি আছাম মালা এটা প্ৰজেক্ট আছে চাপাগুৰিৰ পৰা আৰম্ভ কৰি ভূটানৰ ওচৰলৈকে 41 কিলোমিটাৰ ৰাস্তা বনাব লগা আছে আৰু এইটো ভাৰতৰ প্ৰধানমন্ত্ৰী তেখেত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এই বছৰে ফেব্ৰুৱাৰী মাহত যেতিয়া অসমত আহিছিলে তেতিয়া তেখেতে এইটো ইনাগুৰেশ্যন কৰি গৈছিলে এইটো ভাল এটা প্ৰজেক্ট য'ত নেকি আমি দেখি আজি এখন এয়াৰপৰ্ট বনোৱা হ'ল ৰূপসী এয়াৰপৰ্ট বৰ্তমান মুহূৰ্তত আমি যদি ৰূপসীলৈকে যাব লাগে 2.5 ঘণ্টা আমি যাব লাগে কিন্তু আমি হয়তো 1 ঘণ্টা বা 1 ঘণ্টা 15 মিনিটত আমি গৈ পাব ৰাস্তাখন যদিও হয় আৰু তাত এতিয়া কোকৰাঝাৰৰ পৰা ৰূপসীলৈকে আছাম মালা এটা প্ৰজেক্ট আছে সেইখন বনোৱা হোৱাগৈ নাই সেইকাৰণে কৰ্তন যদি কৰে সেইবিলাক প্ৰজেক্ট কেনেকৈ হ'ব আজি সময় এটা মিলাব লাগে সময় আমাৰ মানে আমি মিলাব নোৱাৰিম তেনেকৈ উন্নয়ন হ'ব লাগিলে ৰোড কমিউনিকেশ্যন আমাক লাগিবই সেইকাৰণে মই বিৰোধী পক্ষই অনা যিটো কৰ্তন প্ৰস্তাৱ মই মানি ল'ব পৰা নাই আৰু আজি মোৰ সমষ্টি চিডলি সমষ্টিৰ
এটা অঞ্চল আছে যিটো মই কালিও কৈছিলোঁ যে আমাৰ পাটাবাৰী অঞ্চল য'ত নেকি আজি প্ৰসূতি মানে হস্পিটেল আনিব লাগিলে নাৱেদি আহিব লাগে। এতিয়া নাৱতে কিমানজন মানে মহিলাই নিজৰ মানে কেঁচুৱা জন্ম দিব লগা হৈছে। এই অৱস্থা কিহৰ কাৰণে হৈছে যে তাত দলং নাই, দলঙৰ ব্যৱস্থা নাই। সেইকাৰণে তেনেকুৱা এটা অঞ্চল যি অঞ্চলত নেকি যি ব্যক্তিবোৰে বা যি জনসাধাৰণ তাত বসবাস কৰিছে তেওঁলোকৰ মনোভাৱ হয়তো নিশ্চয় আমাৰ বিৰোধী পক্ষই জনাটো উচিত। সেইকাৰণে আমি চৰকাৰে যিটো আজি অসমখন উন্নতি কৰাৰ কাৰণে উন্নতি জখলালৈ লৈ যাবৰ কাৰণে যি এটা আঁচনিবিলাক লৈছে সেই আঁচনিবোৰক যদি ৰূপায়ণ কৰিব লাগে আমাক সেই মানে কৰ্তনৰ প্ৰস্তাৱ নিশ্চয় আনিব নালাগে। মই আহ্বান জনাম বিৰোধী পক্ষক তেখেতসকলে যাতে এই কৰ্তন প্ৰস্তাৱৰ পৰা উঠাই লয় কৰ্তন প্ৰস্তাৱটো। তো এইখিনিতে মই বিভাগীয় আমাৰ মন্ত্ৰীক অনুৰোধ জনাব বিচাৰিছোঁ যে মানুহবিলাকে যিটো ফিলিং কৰে, জনসাধাৰণ যিটো ফিলিং কৰে আমাৰ বেকৱাৰ্ডনেছটো হৈছে কমিউনিকেশ্যন ছিষ্টেমটো নথকাৰ কাৰণে। ইয়াত ৰোড কমিউনিকেশ্যন হ'ব পাৰে, কমিউনিকেশ্যন হ'ব পাৰে, যিকোনো কমিউনিকেশ্যন হ'ব পাৰে। সেইকাৰণে সেই বেকৱাৰ্ডনেছ কিছুমান অঞ্চল য'ত নেকি আজি শিক্ষা তাত যোৱা নাই, তাত মানে ৰাস্তা নাই, তাত তেনেকৈ আজি লকডাউনৰ সময়ত ছাত্ৰ ছাত্ৰীসকলক শিক্ষাদান দিয়াৰ কাৰণে এতিয়া মোবাইল যোগেদি মানে শিক্ষাদান দিয়া হৈছে, কিন্তু কমিউনিকেশ্যন ছিষ্টেমটো তাত নথকাৰ কাৰণে আমাৰ ছাত্ৰ ছাত্ৰীবোৰে সেই শিক্ষাৰ পৰা বিৰত থাকিব লগা হৈছে। তেনেকুৱা কাৰণ যে মই ক'ব খোজোঁ যে আজি বিৰোধী পক্ষই যি প্ৰস্তাৱ আনিছে সেই প্ৰস্তাৱৰ পৰা তেখেতসকল তাক উইথড্ৰ কৰিব লাগে আৰু বৃহৎ এটা স্বাৰ্থৰ কাৰণে জনসাধাৰণৰ স্বাৰ্থৰ কাৰণে আমাক যে ৰাস্তাবিলাক লাগিব, দলংবিলাক লাগিব, ব্ৰিজবিলাক লাগিব, ইয়াৰ বনোৱাৰ কাৰণে আমি সহযোগ কৰিব লাগে। তো মই এইখিনিত বিভাগীয় আমাৰ মন্ত্ৰীক যিটো দায়িত্ব দিয়া হৈছে মই জানিব বিচাৰিম যে কোকৰাঝাৰ আৰু ৰূপসী যিটো আছাম মালা আধাৰত এটা ৰাস্তা ধৰা হৈছে এইটো কেতিয়াকৈ ষ্টাৰ্ট হ'ব আৰু কেতিয়াকৈ মানে কমপ্লিট হ'ব। আৰু মোৰ সমষ্টিত চাপাগুৰিৰ পৰা যিটো উত্তৰে ভূটানলৈকে 41 কিলোমিটাৰ যিটো আছাম মালা যিটো স্কিম, এই স্কিমটো কেতিয়াৰ পৰা আৰম্ভ হ'ব এইটো মই জানিব বিচাৰিছোঁ। আৰু এই ওদালগুৰি জিলাত টনশ্ৰী নদীত এখন দলং তাত অলৰেডি চেংচন হৈছিলে, কিন্তু কামটো এতিয়ালৈ আৰম্ভ হোৱা নাই। কি কাৰণত হোৱা নাই এইটোকে মই জানিব বিচাৰিম। আৰু মোৰ সমষ্টিৰ আই নদীত এখন দলং প্ৰায় আজি 2 বছৰ আগৰ পৰা বনাই আছে, কিন্তু সময়টো হয়তো নিশ্চয় নিৰ্ধাৰিত সময়টো হয়তো উফলি গৈছে। আজি এতিয়ালৈকে হয়তো 30 পৰা 40% কামহে হৈছে, বাকীবিলাক কাম কেতিয়াকৈ মানে শেষ হ'ব। কাৰণ মই যিটো পাটাবাৰীৰ কথা কৈছিলোঁ সেই ব্ৰিজটো যদি সোনকালে বনোৱা হয় তেতিয়াহ'লে যিকেইটা সমস্যা মই কৈছিলোঁ সেই সমস্যাৰ পৰা তাৰ মানে জনসাধাৰণ পৰিত্ৰাণ পাব। সেইকাৰণে মই বিৰোধী পক্ষক আহ্বান জনাইছোঁ তেখেতসকলে যেন এই কাঠমোচনৰ যিটো প্ৰস্তাৱ উঠাই ল'ব লাগে। আৰু মই মোৰ ফালৰ পৰা এই কাঠমোচনটো মই বিৰোধিতা কৰি মোৰ বক্তব্য ইমানতে সামৰিছোঁ। ধন্যবাদ। থেংক ইউ। নেক্সট স্পীকাৰ BPF দলৰ দুৰ্গা দাস বৰদলৈ। আপোনাৰ সময়ো 10 মিনিট। উপাধ্যক্ষ মহোদয় আৰু সদন, কাঠমোচনৰ সপক্ষত সুবাদতে মই বক্তব্য ৰাখিব বিচাৰিছোঁ। আৰু এই কাঠমোচন ননাহেঁতেন উপৰোক্ত বক্তাসকলে চৰকাৰী পক্ষৰ নিজৰ অসুবিধাবিলাক ক'বলৈ সুবিধা নাপালেহেঁতেন। আচলতে তেওঁলোকে আমাক এবাৰ ধন্যবাদ দি ল'ব লাগে। কাঠৰ দলং, ছাৰ, কাঠৰ দলংটো সলনি RCC ব্ৰিজ কৰা 1000 যোৱাবাৰৰ সিদ্ধান্ত আছিল। এই যে 1000 দলং বনোৱাৰ সিদ্ধান্ত আছিল এইটো এতিয়াও কমপ্লিট নহ'ল। কোনেও নোট কৰা নাই, কোনো এগৰাকী মাননীয় মন্ত্ৰীয়ে নোট কৰা নাই। মই আমাৰ বাইদেউ বহি আছিলে, তেখেতে নোট কৰা যেন লাগিছিলে। নাই ছাৰ, কৰা নাই কোনো। কিবা এটা কৰক, মোৰ টাইম আৰম্ভ হোৱা নাই। কিন্তু বাইদেৱে নোট কৰি আছে, বাইদেৱে মোক কৈ আছে আপুনি নোট কৰিব। এতিয়া মই নোট কৰি আছো, মই লক্ষ্য কৰি আছো। আপুনি কিয় চিন্তা কৰিছে? এতিয়া ছাৰ মোৰ আপোনাৰ আনচাৰটো পাব। আপোনাৰ পিছত কাক দিব দিয়া
ইয়াৰ পাছত কাক দিব স্যার পিডব্লিউডি আপোনাৰ কনচাৰ্ণ নহয় Please sit down. কেনেকে হ'ব Please sit down. মন্ত্ৰী নাই মন্ত্ৰী আছে তাৰপিছত আকৌ বাইদেউ দিলে বাইদেউ মন্ত্ৰী এজনো নাথাকিলে ইউ কেন সে দ্যাট প্লিজ সিট ডাউন দায়িত্ব দি গৈছে দায়িত্বৰ পৰা কৈছে আপুনি কওক অধ্যক্ষ মহোদয় কাঠৰ দলং যিবিলাক আছিল 1000 যোৱাবাৰো আছিলে মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ চৰকাৰৰ কাৰ্যকালত তেখেতক কৰিম বুলি কৈছিল কিন্তু মই আপোনালোকক এটা বিশেষ কথা দৃষ্টিগোচৰ কৰিব খুজিছো যিগৰাকী মাননীয় মন্ত্ৰীয়ে নোট কৰি আছে আপোনালোকে যেনেকে যোৱাবাৰ 1000 কাঠৰ দলং RCC ব্ৰিজলৈ উন্নীত কৰাৰ বা এখনো কাঠৰ দলং নাৰাখো বুলি তেনেকে কৈছিল কেইবাগৰাকী সদস্যই কৈছে য'ত কাঠৰ দলং নাই কিন্তু দলঙৰ প্ৰয়োজন আছে তেনেকুৱা কথাবিলাক ময়ো পুনৰ বাকী সদস্যসকলৰ দৰে আপোনাক মনত ৰাখিব কৈছো BTC এৰিয়াত অলপ আগতে এগৰাকী মাননীয় সদস্যই চৰকাৰী পক্ষৰ সদস্যই কৈছে ইমান খৰস্ৰোতা আমাৰ নদীবিলাক যিদিনা পানী আহিব সেইদিনা ধ্বংস কৰি থৈ যায় ওচৰ পাজৰৰ অঞ্চলসমূহ গতিকে BTC এৰিয়াৰ আৰু যেহেতু নদীটোৰ আৰম্ভণি আপোনালোকে জানে শদিয়াৰ ওচৰত দলং 9 কিলোমিটাৰ আহি আহি গুৱাহাটীত একে ব্ৰহ্মপুত্ৰ দলংখন আহি পালে হৈছে 1 কিলোমিটাৰ গতিকে আমাৰ মুখত য'ত সৃষ্টি হৈছে দলংবিলাক বিৰাট ডাঙৰ ডাঙৰ যাৰ কাৰণে ৰাজ্য চৰকাৰৰ বাকীবিলাক দিনতটো দৃষ্টিগোচৰ হোৱাই নাছিল BTC চৰকাৰ হোৱাৰ পিছত কিছু দলং হ'ল আৰু মাননীয় সদস্যগৰাকীয়ে যিকেইখন দলং তেওঁ নাম কৈছে সেইকেইখন অতিকে প্ৰয়োজন মই তেখেতক সমৰ্থন কৰিছো 2 নম্বৰ PMGY যিবিলাক ৰাস্তা সেই ৰাস্তাবিলাকৰ কেতিয়াবা মাটিৰ অভাৱত ওচৰত মাটি নাপাওঁ বুলি কেতিয়াবা ৰাস্তাটোৰ দুই পাৰে পূৰ্বতে মাটিৰ বহলটো নথকাৰ কাৰণে তেওঁলোকে ৰাস্তাৰ দুই পাৰ সাইড বামটো কাম নকৰাকে গুচি আহে যাৰ কাৰণে ৰাস্তাটো অতি সোনকালে বেয়া হয় এই কথাটো চৰকাৰে দৃষ্টিগোচৰ ৰখাটো এই কাৰণে ভাল বহু ৰাস্তা শ কিলোমিটাৰ ৰাস্তা এই সাইড বাম নবনোৱাৰ কাৰণে ৰাস্তাবিলাক বেয়া হৈছে এতিয়া 200 কোটিৰ যি ধন পুনৰ আবণ্টন তেওঁলোকে বিচাৰিছে আমি ধন আবণ্টন বিচৰা 200 কোটি নহয় আৰু বেছি বিচাৰিলেও আমাৰ আবণ্টন দিবলৈ বোধহয় আমি বেয়া নাপাম কাৰণ আমিও ৰাজ্যখনৰ উন্নয়ন বিচাৰো কিন্তু তাৰ লগতে ক'ব বিচাৰিছো আজি 1000 কিলোমিটাৰ মথাউৰি ৰাস্তা হ'ব ৰাস্তা মথাউৰি কৰিব খুব সুন্দৰ যেটো আমিও কল্পনা কৰি আছিলো তেনেকুৱা হ'ব লাগে যেতিয়াই মথাউৰিত যাওঁ কাৰণ ইমান ৰিমোট এৰিয়াত এই মথাউৰিবিলাক আছে সেই ৰিমোট এৰিয়াৰ মানুহবিলাকৰ কমিউনিকেশ্যন ভাল হ'ব কিন্তু দুৰ্ভাগ্যৰ কথা আমাৰ BTCত মথাউৰি নাই বুলি ক'লেও হয় গতিকে এই বেনিফিটটো আমি তাতে নাপাম PW মন্ত্ৰী ডাঙৰীয়া দৃষ্টি ৰখা উচিত যে য'ত এনে ধৰণৰ বেনিফিট বিলাক নাপায় ৰেচিও বেচিছত সেই পিছপৰা অঞ্চলসমূহত অতিৰিক্ত RCC ব্ৰিজ অতিৰিক্ত বেয়া হৈ থকা ৰাস্তা সেইবিলাকো কৰাৰ কথা যদি চিন্তা নকৰে বিশেষকৈ BTC আৰু হিলছ এৰিয়াত এই কথাবিলাক আছে কাৰ্বি আংলং নৰ্থ কাছাৰী ইয়াত আছে গতিকে এই দুটা অঞ্চলত আপোনালোকে দৃষ্টি ৰখা উচিত বুলি ভাবো আৰু আপোনালোকে নিশ্চয় জানে আজি মাত্ৰ কেইদিনমান আগতে মঙ্গলদৈ কালাইগাঁও টংলা ৰাস্তাত নেৰো ব্ৰিজ একেবাৰে নেৰো ব্ৰিটিছৰ দিনৰ ব্ৰিজ উঠাইছে মাত্ৰ কেইবছৰমান আগত এতিয়াও তেনেকুৱা ৰাস্তাটো ডাঙৰ হৈ গ'ল বহুত নেৰো ব্ৰিজ এতিয়াও আছে ব্ৰিজখনত গৈ গাড়ী স্লো কৰিবলগীয়া হয় দুই ফালৰ পৰা আহি এখন গাড়ী ৰখি এখন গাড়ী পাৰ হ'ব লগা ঠাই আছে এই নেৰো ব্ৰিজবিলাক যাতে ওয়াইডনিং কৰা হয় বহল কৰা হয় সেই দৃষ্টিভংগীটো ৰখা উচিত এতিয়া বাইহাটা চাৰিআলিৰ পৰা তেজপুৰলৈকে যেটো নেশনেল হাইৱে গৈছে নেশনেল হাইৱেত আমি নিৰাশ হৈছো এই হাইৱেটোত ৰাস্তাবিলাক দলংবিলাক অলপ অলপ বহল কৰিলে আমি নাৰ্ভাছ হৈ গ'লো তাৰ মানে 4 লেন আৰু নহয় তাত 4 লেন আৰু নহয় তাত গতিকে এইটো নাৰ্ভাছ হলো আমি গতিকে আমাৰ মই যেটো নেৰো ব্ৰিজ বিলাক বহল কৰাৰ কথা কৈছো সৰু সৰু ৰাস্তাৰ কথা ৰাস্তাবিলাকত কৈছো মই আৰু নেশনেল হাইৱে যেটো অলপ আগতে আমাৰ দলগাঁৱৰ বিধায়কে কৈছে মানে 4 লেন হ'ব লাগে তেজপুৰলৈকে সৰু সৰু ৰাস্তা আজি আসামমালাৰ যিবিলাক ৰাস্তা মোৰ সমষ্টিটো দুটা আসামমালাৰ ৰাস্তা হৈ আছে সেইবিলাকো
4 লেন ষ্টেণ্ডাৰ্ডৰ ৰাস্তা হৈছে, অথচ বাইহাটা চাৰিআলিৰ পৰা তেজপুৰলৈকে এই ৰাস্তাটো 4 লেনৰ কোনো প্ৰজেক্ট নাই, লৈ পেলাই এতিয়ালৈকে কৰা নাই। মই আপোনাক এটা দৃষ্টিগোচৰ কৰিব খুজিছোঁ, বাইপাছ ৰাস্তাৰ বহুত প্ৰয়োজন। যেনেকৈ নগাঁও টাউনখন 4 লেন কৰোঁতে বাইপাছ হৈ পেলাই কিমান সুবিধা হৈছে, 1 ছেকেণ্ড সময় আমাৰ নষ্ট নহয়। ঠিক মঙলদৈ নগৰখন বাইপাছ এটা বহুত দিনৰ পৰা প্ৰজেক্ট আছে, মই জনামতে 300 কিমান কোটি টকাৰ মঙলদৈ বাইপাছটোৰ কাৰণে ৰেডি হৈছে, মাটিৰ কাৰণে হোৱা নাই। নোহোৱাৰ ফলত এইটো আজিৰ কথা নহয়, প্ৰায় 12 বছৰ তেনেধৰণে মাটিৰ প্ৰব্লেমৰ কাৰণে ৰখি আছে। PWD মন্ত্ৰীয়ে অনতিপলমে সমাধানটো সমাধান কৰি মইতো ভাবোঁ এমাহ 1.5 মাহৰ ভিতৰত তেওঁলোকে কৰিব পৰা অৱস্থাত আছে, মই যিখিনি জানিছোঁ। গতিকে সেই ৰাস্তাটো বাইপাছটো মঙলদৈ টাউনৰ বাইপাছ ৰাস্তাটো যাতে অনতিপলমে কৰে। আৰু আপোনালোকে জানে ভৈৰৱকুণ্ড এটা সাংঘাতিক টুৰিষ্ট স্পট হৈছে, গোটেই আমাৰ BTC অঞ্চল, BTCৰ বাহিৰ, আনকি গুৱাহাটীৰ পৰা ভৈৰৱকুণ্ডলৈ টুৰিষ্টসকল যায়। কিন্তু আপোনালোকে আচৰিত হ'ব, মাজবাটৰ পৰা ভৈৰৱকুণ্ডলৈ আহিবলৈ প্ৰায় মানে বাইহাটা চাৰিআলি বা মঙলদৈ বা প্ৰায় গুৱাহাটীৰ ওচৰৰ পৰা যোৱা নিচিনাকৈ তেওঁলোকে ঘূৰি যাব লাগে। গতিকে তাত যদি এটা আপোনালোকে ভৈৰৱকুণ্ড আহিবলৈ চিকাৰী ডাঙাৰ পৰা এটা ৰাস্তা ভৈৰৱকুণ্ডলৈ হয়, তেওঁলোকে 15 মিনিটত পাব, যিটো নেকি 2 ঘণ্টা লাগে। গতিকে চিকাৰী ডাঙাৰ পৰা এই ৰাস্তাটো ভৈৰৱকুণ্ডলৈকে কৰাৰ কাৰণে আপোনালোকে প্ৰজেক্টটো আনিলে ভাল হয়। এতিয়াও আমাৰ বিশেষকৈ আমি ওদালগুৰিৰ বিধায়ক ডাঙৰীয়া ইয়াত আছে, বসুমতাৰী ডাঙৰীয়া, তেওঁ ডেপুটি CMO BTC, তেওঁৰ আৰু মোৰ কালেগাঁও সমষ্টি, মূলতঃ তেওঁৰ সমষ্টিৰ পৰা ষ্টাৰ্ট হৈছে, বেছি কালেগাঁও সমষ্টিত পৰে। এটা নতুন ৰাস্তাৰ প্ৰয়োজন হৈছে, যিটো বহুত ঘূৰি ঘূৰি আহিব লাগে, তাৰ সলনি মাত্ৰ 10 কিলোমিটাৰ যদি আপোনালোকে ৰাস্তা কৰে, সেইটো প্ৰপ'জ ৰাস্তাটো ওদালগুৰিৰ পৰা গুৱাহাটীলৈ আহিবৰ কাৰণে যথেষ্ট সহজ হয়। সেই ৰাস্তাটো হৈছে বৰিগাঁও টু বৰকলা। এই বৰিগাঁও টু বৰকলা এই ৰাস্তাটো ভায়া কেইবাটাও অঞ্চল হৈ আহে। সেইটো হৈছে গাঁওকেইখন, ইয়াত আছে কচুবাৰী, বৰুৱাখোলা, বাগিচা চুবা, বটিয়ামাৰী, পুনিয়া, তেজিয়াল গাঁও, নাপ্তিপাৰা, এই অঞ্চল হৈ চিধা চিধি ৰাস্তাটো একদম মানে হেৰি নিচিনা চিধা। গতিকে বেকা বেকি নাই। এই ৰাস্তাটোত দলঙো কম, গতিকে 10 কিলোমিটাৰ ৰাস্তা কৰিবলৈ বোধহয় 10 কোটি টকাৰো প্ৰয়োজন নহ'ব। এই ৰাস্তাটো ধৰিবৰ কাৰণে ফ্ৰম বৰিগাঁও টু বৰকলা এই ৰাস্তাটো ধৰিবৰ কাৰণে মই ৰিকুৱেষ্ট কৰিছোঁ। 2টা সমষ্টি আৰু ওদালগুৰি জিলাৰ ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰলৈ যাবৰ কাৰণে সমগ্ৰ আমাৰ এই দক্ষিণ ফালৰ মানুহখিনিৰ যাবৰ কাৰণে যথেষ্ট সুবিধা হ'ব বুলি মই ভাবোঁ। ইয়াৰ উপৰি আমি PWD বিশেষকৈ PWD বিভাগত যেহেতু কেইবাটাও আজিকালি কাম কৰে, অসম মালাই কৰে, অন্যান্য বহুত নতুন নতুন নাম দিছে, যিবিলাক নাম মনত ৰখা অসুবিধা। কিন্তু মই এটা কথা আজি অধ্যক্ষ মহোদয় এজ এ হোল PWD ডিপাৰ্টমেণ্টৰ ওপৰত মই ক'ব বিচাৰিছোঁ, ৰাস্তাটো মাননীয় এই চৰকাৰখনে লক্ষ্য আৰু দৃষ্টি ৰখা আছিল, ডেভেলপমেণ্টটো এটা ছাইডত এটা অঞ্চলত ডেভেলপমেণ্ট হ'ব লাগে নালাগে। সবকা সাথ সবকা বিকাশ বুলি কৈছে আপোনালোকে। মই সব অঞ্চলৰ একেলগে বিকাশ হোৱাটো আমাৰ যেনেকৈ কাম্য, আপোনালোকৰো নিশ্চয় তেনেকৈ কাম্য। সেইকাৰণে মই বিচাৰিছোঁ আপোনালোকে ৰাস্তা ঘাট, দলং ইত্যাদি ডেভেলপমেণ্টৰ ক্ষেত্ৰত আপোনালোকে যাতে কমিউনিকেশ্যন উন্নত কৰি ৰাজ্যখন আপোনালোকে ভবা 5খন ৰাজ্যৰ উন্নত কৰিব পাৰে, সেই দৃষ্টিভংগী ৰাখিলে মই ভাবোঁ মানে বিৰোধী পক্ষৰ বিধায়কসকলো কলাত বকাত কৰা তেনেকুৱা অনুভৱ নকৰিব। ধন্যবাদ। থেংক ইউ। আমাৰ নেক্সট স্পিকাৰ মাৰ্ক্সবাদী কমিউনিষ্ট পাৰ্টি অফ ইণ্ডিয়া মনোৰঞ্জন তালুকদাৰ, আপোনাৰ 5 মিনিট। মাননীয় স্পিকাৰ ছাৰ, মই কৰ্তন প্ৰস্তাৱৰ সপক্ষে মোৰ বক্তব্য তুলি ধৰিব বিচাৰিছোঁ। এই ক্ষেত্ৰত ভাস্কৰ বৰুৱাই যিটো প্ৰস্তাৱ আগবঢ়াইছে যে আমাৰ লোক নিৰ্মাণ বিভাগৰ অধীনত যিবিলাক ৰাস্তা দলং বন্ধা হ'ব,
এইবিলাক যথেষ্ট তদাৰকীৰ অভাৱত বা সময়মতে তাত হস্তক্ষেপ নকৰাৰ ফলত বছৰৰ পিছত বছৰ এখন দলং বান্ধি থাকে। কেতিয়াবা কেতিয়াবা মোৰ সমষ্টিত দেখিছোঁ 3খন তেনেকুৱা দলং বিটিআৰৰ অন্তৰ্ভুক্ত ঠিকাদাৰে অৰ্ধসমাপ্ত কৰি আজি 5 বছৰ আগতে পলাল। এতিয়া তাত স্কিমো ধৰিব নোৱাৰি, কামো কৰিব নোৱাৰি, গুচি গৈছে। ঠিক তেনেকৈ সেইকাৰণে এখন যদি প্ৰতিটো সমষ্টিত বিধায়কক যুক্ত কৰি পেলাই এখন যদি মনিটৰিং কমিটি থাকে, সেই মনিটৰিং কমিটিয়ে নিশ্চিতভাৱে এই ক্ষেত্ৰত পৰ্যবেক্ষণ কৰিব পাৰিব আৰু কামখিনিও যাতে সময়মতে হয়। আমি এটা দেখিছোঁ যে আধাৰশিলা স্থাপন হোৱাৰ 1.5 বছৰ পিছত গৈ পেলাই ৰাস্তাৰ কাম আৰম্ভ হয়। এই আধাৰশিলাটো স্থাপন কৰা মানে এইটো ক্ষেত্ৰত যাতে ৰাজনৈতিক বাধ্যবাধকতাটো সাঙুৰ খাই নাযায়, এইটোৰ ওপৰত নিশ্চিতভাৱে নজৰ দিব লাগিব। আধাৰশিলা যেতিয়া স্থাপন হ'ব তাৰ পিছদিনাৰ পৰাই মোৰ বোধেৰে কামটো আৰম্ভ কৰিলে মানুহৰ মাজত বিভাগটোৰ সম্পৰ্কত আস্থা বাঢ়িব আৰু কাম কাজবিলাক সুচাৰুৰূপে হ'ব। এতিয়া কথাটো হৈছে আন এটা কথা, পেকেজ ছিষ্টেমৰ কথা কৈছে, ময়ো সেইটোত একমত। পেকেজ ছিষ্টেমত ৰাস্তা আনিলে 2-4জন ডাঙৰ ঠিকাদাৰৰ লাভ হয় আৰু সিহঁতেও নিজে কামটো নকৰি পেলাই আনক আৰু চাব কণ্ট্ৰেক্ট দি পেলাই কাম কৰে, তাৰ ফলত কামৰ কোৱালিটি আৰু বেয়া হয়। সেইকাৰণে পেকেজ ছিষ্টেমটো নকৰি যদি আমি সৰু সুৰাকৈ প্ৰায় 1 কোটি 1.5 কোটিৰ ভিতৰত আমি আঁচনিবিলাক গ্ৰহণ কৰি যদি বিভিন্ন জনক তাতে এই কামত যুক্ত কৰা যায়, তেতিয়াহ'লে স্বাভাৱিকতে অলপ তীব্ৰ গতিত লোক নিৰ্মাণ বিভাগৰ কাম কাজ চলিব আৰু সম্পূৰ্ণ কৰা যাব নিৰ্ধাৰিত সময়ৰ ভিতৰত। কিন্তু এতিয়া এটা কাম আৰম্ভ কৰি এই পেকেজ ছিষ্টেমৰ কাৰণে হওক বা ডাঙৰ ঠিকাদাৰবিলাক যুক্ত হোৱাৰ কাৰণে সাংঘাতিকভাৱে কাম শ্ল' হয়। মই মোৰ সমষ্টিত বৰপেটা ৰোডত এটা ৰাস্তা, 2টা ৰাস্তা, 10 কোটিৰ বৰপেটা ৰোড চহৰত সোমোৱা 2টা ৰাস্তা আজি প্ৰায় মই 6 মাহ ধৰি দেখিছোঁ কাষত কিছু শিল বালি পেলাই থৈ দিছে। যাতায়াত প্ৰায় অসুবিধাজনক হৈছে মানুহে যাতায়াত কৰিবলৈ, কিন্তু কামটো আৰম্ভ নকৰে। কি বা তেওঁলোকৰ কম্পালচন কামটো আৰম্ভ নকৰে। এতিয়া আমি বিধায়ক হিচাপে হস্তক্ষেপ কৰাও মুস্কিল, কাৰণ এক্সিকিউটিভ ইঞ্জিনিয়াৰ বা ছুপাৰিনটেণ্ডিং ইঞ্জিনিয়াৰ বা চিফ ইঞ্জিনিয়াৰ তেওঁলোকে কি ধৰণে এইটো মনিটৰ কৰে মই নাজানো। সেইকাৰণে মনিটৰিং কমিটিখনৰ প্ৰয়োজন হৈছে আৰু এই ৰাস্তা যাতে তাৎক্ষণিকভাৱে আৰম্ভ কৰিব পাৰে। বৰপেটা ৰোডৰ ক্ষেত্ৰতে মই কৈছোঁ 2টা ৰাস্তা 10 কোটি এতিয়ালৈকে আৰম্ভ কৰা নাই আৰু তাৰ ফলত অগম্য হৈ উঠিছে বৰপেটা চহৰৰ প্ৰৱেশ। এই ধৰণৰ কাম কাজবিলাক ঠিকমতে কৰা নিতান্ত প্ৰয়োজন। আৰু কোৱালিটিৰ ক্ষেত্ৰত যিটো ডেপুটি স্পীকাৰে কৈছে ৰাস্তাটো 25 টনৰ ৰাস্তা বান্ধিব লাগে, কাৰণ মোৰ সমষ্টিত মই এইটো বিশেষভাৱে অনুভৱ কৰিছোঁ। মোৰ সমষ্টিৰ মাজেদি বেকী নদীখন বৈ গৈছে আৰু বেকী নদীখন আমাৰ বন মন্ত্ৰীয়ে জানে, শুক্লাবৈদ্য চাহাবে, যে বেকী নদীখন হৈছে শিল বালিৰ ভাড়াৰ আৰু শিল বালিৰ ভাড়াৰ হোৱাত তাতে সাংঘাতিকভাৱে কুৱেৰি আছে, কিছু লিগেল কুৱেৰি আছে, কিছু ইলিগেল কুৱেৰিও আছে। সকলোৱে একেবাৰে জেচিপি প্ৰক্লেইন লগাই দি পেলাই শিল বালি তুলি আছে, ডাম্পাৰবিলাকে টানি আছে আৰু ডাম্পাৰ যেতিয়া ভাবিব নোৱাৰা ধৰণে ৰাতি ডাম্পাৰ যেতিয়া চলে মানুহৰতো শান্তি ভংগ হয়ে, ৰাস্তাটো আমাৰ 12 বজাই থৈ যায়। এই ৰাস্তাটো যদি শক্তিশালীভাৱে নাবান্ধে, কাৰণ বেকী থাকিব, বেকীত পানী থাকিব, বেকীত শিল বালি থাকিব, শিল বালি কঢ়িয়াব লাগিব, উন্নয়নৰ কাৰণে কঢ়িয়াও প্ৰয়োজন। কিন্তু যদি কঢ়িয়াবলৈ যাওঁতে চব ৰাস্তা ধ্বংস হৈ যায়। কালি মই আমাৰ ট্ৰেন্সপৰ্ট মিনিষ্টাৰৰ লগত এই বিষয়টো আলোচনাও কৰিছিলোঁ, কাৰণ ডাম্পাৰবিলাকৰো অসুবিধা হৈছে, বিভিন্ন কথা তেওঁলোকৰ সমস্যা আছে আৰু বন বিভাগৰো তেওঁলোকৰো কিবা কিবি সমস্যা আছে টেক্স কালেকশ্যনৰ, কিন্তু ৰাস্তাও ধ্বংস হৈ গৈছে। যিটো আমাৰ ট্ৰেন্সপৰ্ট মিনিষ্টাৰে কৈছে মই একমত, ৰাস্তা ধ্বংস, কিন্তু ৰাস্তাটো আমি যদি ভালকৈ বান্ধো, এইটো যদি ডেপুটি স্পীকাৰে কোৱাৰ দৰে যদি আমি 25 টন বা 30 টনৰ ৰাস্তা বান্ধো, তেতিয়াহ'লে এইটো অসুবিধা নহ'ব আৰু মোৰ সমষ্টিটো নিতান্ত প্ৰয়োজনীয় হৈ গৈছে। মোৰ সমষ্টিত মই আগতো উল্লেখ কৰিছোঁ 67খন গাঁও বিটিআৰত পৰে আৰু এই বিটিআৰটো হৈছে মানস অভয়াৰণ্য আৰু ভূটানৰ লগত সংলগ্ন এটা বৰ্ডাৰ এলেকা আৰু এই বৰ্ডাৰ এলেকাত স্বাভাৱিকতে ৰাস্তা ঘাট কোনো কৰা বিশেষ হোৱা নাই। সাংঘাতিক প্ৰয়োজন আছে। বিগত দিনত কি ধৰণৰ দৃষ্টিভংগীৰে কাম কাজ কৰিলে যে বিধায়কে যদি কৈ যায় যে মই বিটিআৰত কাম নকৰোঁ, এই ধৰণৰ কথা বতৰা ওলাইছিল, নকৰিলে আৰু নকৰাৰ ফলত এতিয়া গোটেই বিটিআৰ অঞ্চলটোত ৰাস্তা ঘাট প্ৰয়োজন আছে, ধ্বংস হৈ আছে। আমি এইটো কেনেকৈ ৰিপেয়াৰ কৰোঁ, কেনেকৈ ৰাস্তা ঘাট বান্ধিব পাৰিম, এই সম্পৰ্কত বিশেষ চিন্তা কৰা দৰকাৰ। আৰু এই ক্ষেত্ৰতে মোৰ এটা আকৌ ক'ব লগা আছে, এই যে লোক নিৰ্মাণ বিভাগৰ আঁচনিত বিধায়কবিলাকক কেনেকৈ যুক্ত কৰা হ'ব, বিভিন্ন স্কিম SOPD হওক বা RIDF হওক, ইয়াৰ আঁচনিবিলাক পৰামৰ্শ দিয়াৰ ক্ষেত্ৰত বিধায়কবিলাকে পৰামৰ্শ দিয়ে, কিন্তু বিগত দিনতো এক্সপিৰিয়েঞ্চ মোৰ হৈছে আৰু এই সময়তো মই লক্ষ্য কৰিছোঁ যে কিছু কিছু বিধায়কৰ সমষ্টিত গৈ পেলাই যদি মন্ত্ৰী হস্তক্ষেপ কৰে, মন্ত্ৰী আঁচনি
সাজেষ্ট কৰে আৰু মন্ত্ৰীৰ আঁচনিৰ মতে কাম হ'ব, বিধায়ক তাতে উপেক্ষিত হ'ব আৰু এই ধৰণৰ কাণ্ড কাৰখানা ঘটাটো মই বাঞ্ছনীয় নহয় বুলি ভাবোঁ। সুস্থ গণতন্ত্ৰৰ কাৰণে, ভাইব্ৰেণ্ট ডেমক্ৰেচিৰ কাৰণে এইটো সুস্থ কথা নহয়। এই অসুস্থ বাতাবৰণ এটা চলি আছে, এইটো নিতান্তই বন্ধ হোৱা দৰকাৰ। বিধায়কক আস্থাত লওক, বিধায়কক আস্থাত লৈ পেলাই বিধায়কৰ পৰামৰ্শ মতেই যাতে কামবিলাক আগবাঢ়ে। আৰু মই সেইকাৰণে কৈছোঁ বিধায়কক লৈ পেলাই মনিটৰিং কমিটি পৰ্যন্ত কৰক, কৰি পেলাই যাতে ঠিকাদাৰৰ যিটো মাতব্বৰী চলিছে, এই ঠিকাদাৰৰ মাতব্বৰী আৰু কিছু বিষয়া, দুষ্ট বিষয়াৰ ঠিকাদাৰৰ লগত যিটো যুক্তি হৈ পেলাই ৰাস্তা ঘাট নিৰ্মাণ বছৰৰ পিছত বছৰ পেলাই দিব, একোখন দলং আধা নিৰ্মাণ কৰি গুচি যাব আৰু কোনো ব্যৱস্থা গ্ৰহণ নকৰিব, ৰাস্তাও নাবান্ধিব, এই ধৰণৰ অৱস্থাটো যাতে অৱসান হয়। আৰু অৱসান নোহোৱাকৈ টকা বিধায়ক বঢ়াই থাকিলেও আমাৰ একো কাম নহ'ব। মই ডেপুটি স্পীকাৰৰ কথাটো আকৌ উনুকিয়াই থৈ পেলাই ৰাস্তা শক্তিশালী ৰাস্তা হওক, য'ত ৰাস্তাৰ প্ৰয়োজন তাতে হওক, বিধায়কক সেই ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা ল'বলৈ দিয়া হওক আৰু তাৰ কাৰণে ভাস্কৰ বৰুৱাই কোৱাৰ দৰে মনিটৰিং কমিটি এখন কৰক, যাতে সময়মতে কাম আৰম্ভ হ'ব, সময়মতে কাম শেষ হয়, এইটো নিশ্চিত দিয়াৰ কাৰণে আবেদন জনাই মন্ত্ৰৰ প্ৰস্তাৱ সমৰ্থন। আমাৰ কেতিয়াও বৈষম্যমূলক আচৰণটো আমাৰ নহয় এই চৰকাৰৰ ফালৰ পৰা। সেইকাৰণে যোৱাকালি আপুনি BAC মিটিঙত আপুনিও আছিলে। প্ৰত্যেকগৰাকী ব্যক্তি বিধায়কৰ কাৰণে 1.66 ছেকেণ্ডকৈ পৰে আৰু 5 মিনিট আমি কৰিছোঁ। ডেপুটি স্পীকাৰক ধন্যবাদ। এগৰাকী বিধায়কৰ কাৰণে 5 মিনিট কৰিছোঁ। বৈষম্যমূলক হ'লে মানে এইবিলাক নহয়, এইটো ভাল। বৈষম্যমূলক অন্য আৰু এটা খুব বেয়া পৰম্পৰা হৈছে, মই এইটো অনুৰোধ কৰিব গৈছোঁ সকলো বিধায়কসকলে, নিজৰ বক্তব্যটো দিয়াৰ লগে লগেই বিধানসভা কক্ষ এৰি গুচি যায়। এইটো ৰুল 275টো আপোনালোকে পঢ়িব। যেতিয়া ছিনিয়ৰ বিধায়কসকল ইয়াৰ পৰা গুচি যায়, তেতিয়া নতুন যেতিয়া আহে নিউ কমাৰবিলাকে ভাবে যে এইটোৱে পৰম্পৰা, যে ভাষণ মই স্পীচটো দি ওলাই যাব লাগে। এইটো তেনেকুৱা কৰাটো উচিত নহয়। ৰুলটো চাব 275 পঢ়ি পেলাই, যে স্পীচ দিয়াৰ পিছতে ওৱান কেনট লিভ দ্য হাউচ ইমিডিয়েটলি। এতিয়া মই চেয়াৰমেন আলী ডাঙৰীয়াক অনুৰোধ কৰিছোঁ, আপোনাৰ সময় 15 মিনিট দলে দিছে, আৰু যদি টাইম বঢ়াই গৈ থাকিব আপোনাৰ পিছৰ স্পীকাৰবিলাকক মই কাটি গৈ থাকিম। মাননীয় অধ্যক্ষ মহোদয়, মই কৰ্তন প্ৰস্তাৱৰ সপক্ষে দুআষাৰমান ক'ম। মই প্ৰথমতে PMGSY আঁচনিৰ যোগেদি মোৰ বক্তব্য আৰম্ভ কৰিব খুজিছোঁ। প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনা আঁচনিৰ মূল লক্ষ্য হ'ল দেশখনৰ ভিতৰত থকা প্ৰতিটো চুবুৰী এটি অল ৱেডাৰ ৰোডেৰে, এটি পকী ৰাস্তাৰে সংযোগ কৰা। মাননীয় উপাধ্যক্ষ মহোদয়, সদন জ্ঞাত 2001 চনত এই প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনা আৰম্ভ হৈছিলে। তেতিয়াই আচলতে আমাৰ প্ৰতিটো গাঁও আৰু চুবুৰী এটি পকী ৰাস্তাৰে সংযোগ হ'ব লাগিছিলে। আৰু আজি প্ৰায় এই প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনা আৰম্ভ হোৱাৰ প্ৰায় 20 বছৰ পিছত মাননীয় উপাধ্যক্ষ মহোদয়, এতিয়াও শ গাঁও পকী ৰাস্তাৰে সংযোগ হোৱা নাই। চিম্পুল হিচাপ, আমাৰ প্ৰায় 26,000 ৰেভিনিউ গাঁও আছে। এটা গাঁৱত যদি দুটাকে চুবুৰী ধৰোঁ, হেবিটেশ্যন 52,000টা ৰাস্তা থাকিব লাগিছিলে। লামচাম হিচাপ কৈছোঁ। মোৰ এটা গাঁও আছে সত্ৰখণ্ডৰা, তাৰ পপুলেশ্যন 33,000, তাত প্ৰায় 15টা আপোনাৰ চুবুৰী আছে। এভাৰেজ চুবুৰী দুটাকে ধৰিলেও আমি মিনিমাম 52,000টা ৰাস্তা, 52,000টা যদি এটা ৰাস্তাৰ দৈৰ্ঘ্য 1 কিলোমিটাৰ হয়, আমি প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনা 1ৰ অধীনত প্ৰায় 52,000 কিলোমিটাৰ ৰাস্তা পাব লাগিছিলে, কিন্তু নাই পোৱা। আমি এতিয়ালৈ খুব সম্ভৱ 20,000 কিলোমিটাৰ অতিক্ৰম কৰা নাই। এইটোৱে প্ৰমাণ কৰে yes, we could not, there were some serious anomalies in the process of implementing the PMGSY road. আজিও আপনি বহুতো ব্লকত চাব, গাঁৱত চাব যে প্ৰতিটো ৰেভিনিউ ভিলেজ, হেবিটেশ্যনটো বাদেই দিয়ক, প্ৰতিটো ৰেভিনিউ ভিলেজ সংযোগ হোৱা নাই। ইয়াৰ পিছত আমাৰ 2001 চনৰ পিছত আমাৰ বাইদেউ তেতিয়া গড়কাপ্তানী মন্ত্ৰী আছিলে। 15 চনত সংশোধনীৰ কাৰণে ষ্টেটৰ পৰা প্ৰস্তাৱ গ'ল যে আমাৰ বহুতো গাঁও ৰৈ গ'ল, চুবুৰী ৰৈ গ'ল, সংশোধনী হ'ল। আৰু সংশোধনী হোৱাৰ পিছতো গোটেই হেবিটেশ্যন বা গাঁও আজিলৈ সংযোগ হোৱা নাই। মই এইকাৰণেই প্ৰথমে এই কথাটো উল্লেখ কৰিছোঁ, যেতিয়া PMGSY 3 আৰম্ভ হৈছে, PMGSY 3ৰ পিছত PMGSY 4 হ'ব, তাত আৰু আমি এটা সুযোগ পাম
প্ৰতিটো গাঁও বা চুবুৰী এটা এটা পকী ৰাস্তাৰে অল ৱেডাৰ ৰোডেৰে সংযোগ কৰাৰ কাৰণে এই যে বিষয়াসকলৰ গাফিলতিৰ কাৰণে আমাৰ যে 52,000টা ৰাস্তা মিনিমাম পাব লাগিছিল নাপালো। মই এইকাৰণে আপোনাৰ জৰিয়তে মাননীয় গড়কাপ্তানি মন্ত্ৰী আমাৰ মুখ্যমন্ত্ৰী মহোদয়ক আজিৰ উপস্থিত আমাৰ মন্ত্ৰীসকলৰ যোগেদি অনুৰোধ জনাব খুজিছোঁ যে PMGSY4 যেতিয়া আৰম্ভ হ'ব, it is going to be started very soon, maybe in the month of September or maybe at the end of August, যাতে প্ৰত্যেকজন বিধায়কক জড়িত কৰি যাতে কোনো বিধায়কৰ সমষ্টিত এটা ৰাস্তা এটা চুবুৰী যাতে বাদ নপৰে, কাৰণ এইখিনি আমাৰ ষ্টেটৰ ইমান ৰিচোৰ্চ নাই, আমি কেন্দ্ৰীয় ৰিচোৰ্চৰ কেন্দ্ৰৰ ফালৰ পৰা এই টকাখিনি পাওঁ। গতিকে লাষ্ট চান্স আৰু এই চান্সটো PMGSY4 হয় আমাৰ আগৰ গড়কাপ্তানি মন্ত্ৰী বৰ্তমানৰ মুখ্যমন্ত্ৰী আৰু আমাৰ কেইজনমান বিষয়াৰ বিশেষ উদ্যোগত আমাৰ অসমৰো এজন বিষয়া এই কেন্দ্ৰীয় কমিটিত আছিলে, তেওঁলোকৰ বিশেষ উদ্যোগত মাত্ৰ 6খন ষ্টেটক এই সুবিধা দিছে যে আৰু এটা চান্স দিয়া হ'ল নিউ কানেক্টিভিটি PMGSY4ত। গতিকে মই সদনৰ জ্ঞাতাৰ্থে আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ আপোনাৰ যোগেদি দৃষ্টি আকৰ্ষণ কৰিছোঁ যাতে এইবাৰ আৰু আমি বাদ নপৰোঁ, এইবাৰ লৈ নতুন ৰাস্তা ক্ৰিয়েশ্যন যাতে আমাৰ মিনিমাম 52,000 কিলোমিটাৰ হয়। মাননীয় উপাধ্যক্ষ মহোদয়, PMGSY2 নতুন হেবিটেশ্যন কানেকশ্যনৰ সুবিধা নাই, ইম্প্ৰুভমেণ্ট এতিয়া চলি আছে PMGSY3, PMGSY3টো নতুন ৰাস্তা নতুন কানেকশ্যনৰ সুবিধা নাই। PMGSY3 মূল কথাটো হ'ল আগতে আমি যিবোৰ সৰু সৰু ৰাস্তা বনালোঁ, এই গোটেইকেইটা মিলি এটা থৰ'ফেয়াৰ ৰোড বনোৱা, কানেক্টিং স্কুল, কানেক্টিং হেল্থ ফেচিলিটি, কানেক্টিং এগ্ৰিকালচাৰেল মাৰ্কেট, এইটো হ'ল অৰ্থাৎ আগৰ ৰাস্তাটো ৰাইডিং কোৱালিটি ইম্প্ৰুভ কৰা উইথ ৱাইডেনিং ইফ নেচেচাৰী বা ট্ৰেফিক ডেনচিটি চাই পেলাই প্ৰয়োজনবশতঃ 5.5 মিটাৰ বা 7 মিটাৰলৈ বহল কৰাৰ কাৰণে এই প্ৰভিজনটো আহিছে। মাননীয় উপাধ্যক্ষ মহোদয়, যিহেতু PMGSY3 চলি আছে, এই ক্ষেত্ৰত মই অকণমান 2 মিনিট ল'ব খুজিছোঁ। PMGSY3ৰ মূল ক্ৰাইটেৰিয়া হ'ল এটা দীঘলীয়া প্ৰচেছৰ মাজেদি হৈছে। প্ৰথম অৱস্থাত DRRP ডিষ্ট্ৰিক্ট ৰুৰেল ৰোড প্লেন বনোৱা হ'ল, তাত প্ৰত্যেকটো ৰাস্তা প্লটিং কৰা হ'ল, প্লটিং কৰি পেলাই 10টা ৰাস্তা বা 20টা ৰাস্তা মিলি এটা মেজৰ লিংক ৰোড উলিওৱা হ'ল, যিটো থৰ'ফেয়াৰ ৰোড হ'ব। আৰু সেই ৰাস্তাৰ কেইটামান এই ৰাস্তাবোৰ চিলেকশ্যন হোৱাৰ কাৰণে কেইবাটাও কণ্ডিশ্যন আছে। নাম্বাৰ 1 হ'ল যে 10 বছৰ পুৰণা হ'ব লাগিব, ডিজাইন লাইফ 10 বছৰ পুৰণা হ'ব লাগিব। নাম্বাৰ 2, মিনিমাম লেংথ অফ দি MRL শুড বি 5 কিলোমিটাৰ, আৰু যিবোৰ ৰাস্তা MRL হিচাপে চিলেকশ্যন হ'ব তাৰ মিনিমাম 3 কিলোমিটাৰ BT হ'ব লাগিব। দিজ আৰ দি নেচেচাৰী কণ্ডিশ্যন। এই কণ্ডিশ্যন মতে ৰাস্তা চিলেকশ্যন কৰাৰ পিছত আমাৰ ইঞ্জিনিয়াৰসকলে ৰাস্তা বনোৱাৰ পিছত কোনটো ৰাস্তা হ'ব, অসমতো হৈছে কিন্তু চবটো ল'ব নোৱাৰিব, গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই দিছে 4,375 কিলোমিটাৰ গোটেই অসমৰ কাৰণে। গতিকে এই ক্ৰাইটেৰিয়া কৰাৰ কাৰণে কেনেকৈ কৰিব এইটো ধৰি দিছে যে লাইন স্কোৰ হ'ব, প্ৰতিটো ৰাস্তাৰ এগেইনষ্টত নাম্বাৰিং হ'ব। নাম্বাৰিং কিহৰ ওপৰত ভিত্তি কৰি, স্কুল থাকিলে 5 নম্বৰ, কলেজ থাকিলে 10 নম্বৰ, এগ্ৰিকালচাৰেল মাৰ্কেট থাকিলে 10 নম্বৰ, এনেকৈ প্ৰত্যেকটো ৰাস্তাই নাম্বাৰ পালে। নাম্বাৰ পোৱাৰ পিছত ছিষ্টেমে অট'মেটিক জেনেৰেট কৰিলে, ডিপাৰ্টমেণ্টৰ ইঞ্জিনিয়াৰবোৰৰ হাত নাই যে এইকেইটা ৰাস্তাৰ ক্ৰাইটেৰিয়া মতে পৰিছে। মাননীয় উপাধ্যক্ষ মহোদয়, এতিয়া যিখিনি ৰাস্তা অট'মেটিক জেনেৰেটেড হৈছে সেই ৰাস্তাও 4,375ৰ ওপৰত, 5,000 কিলোমিটাৰ হৈছে, দিব লাগিব 4,375 কিলোমিটাৰ এমংছ অল দ্য ব্লক আমাৰ ইউনিট, বেচিক ইউনিট। উপাধ্যক্ষ মহোদয়, এই কথাটো মই এইকাৰণে আনিছোঁ যে ডিষ্ট্ৰিবিউশ্যন অফ দিছ 4,375 কিলোমিটাৰ has not been done rationally. Eligible রাস্তা সব ক্রাইটেরিয়া ফুলফিল কৰি এলিজিবল হৈছে, কিন্তু গোটেই অসমত ব্লকবোৰৰ মাজত ৰাস্তা ডিষ্ট্ৰিবিউশ্যন কৰাৰ কাৰণে যি ধৰণে ৰেচনেলি কৰিব লাগিছিলে ৰেচনেলি কৰা হোৱা নাই। মাননীয় উপাধ্যক্ষ মহোদয়, মই এটা উদাহৰণ দাঙি ধৰিব খুজিছোঁ। আমাৰ বটদ্ৰৱা পাৰ্ট 1 ব্লক, তাৰ পপুলেশ্যন হ'ল 11,563। কপিলি পাৰ্ট 1 ব্লক, তাৰ পপুলেশ্যন হ'ল 28,172, আৰু মাছখোৱা ইয়াৰ পপুলেশ্যন হ'ল 29,575। এই হ'ল মই 3টা উদাহৰণ দিলোঁ কেনেকুৱা পপুলেশ্যন। আনহাতেদি আন কিছু ব্লক আছে, যোৰহাট ব্লকৰ পপুলেশ্যন হ'ল 2,29,000, চিপাঝাৰৰ পপুলেশ্যন 2,29,000, বালিপাৰাৰ
পপুলেশ্যন 2,60,000। মোৰ মন্দিয়া ব্লক অসমৰ ভিতৰত আটাইতকৈ বেছি পপুলেশ্যন 3,46,000, 3,46,000। মাননীয় উপাধ্যক্ষ মহোদয়, মই যিটো কথা ক'ব গৈ আছো, বিভাগে গোটেই ব্লকবোৰক মেকানিকেলি 20 কিলোমিটাৰকে দিলে, গোটেই ব্লকবোৰক 20 কিলোমিটাৰ দিলে। এতিয়া আপোনাৰ মাছখোৱা মাত্ৰ 29,000 পপুলেশ্যন, তেওঁ সেইটো ব্লকেও 20 কিলোমিটাৰ পাব। যোৰহাটৰ আমাৰ বিধায়ক মহোদয় নিশ্চয় শুনি আছে, যোৰহাটত 2,29,000, তেওঁকো 20 কিলোমিটাৰ দিছে। আমাৰ চিপাজাৰ বিধায়ক মহোদয় নিশ্চয় আছে, তেওঁকো 20 কিলোমিটাৰ দিছে। দিছ ইজ টোটেলি ইৰেশ্যনেল। যদি তেওঁৰ যোগ্য ৰাস্তা নাথাকে বেলেগ কথা, তেওঁৰ যদি অটো জেনেৰেটেড ৰাস্তা নাথাকে বেলেগ কথা। নিয়মটো হ'ল যে যিখিনি এলিজিবল ৰাস্তা ওলাইছে টোটেল লেংথ হিচাপ কৰি আমাৰ 4375 চেংচন লেংথ ডিভাইডেড বাই 3,11,00,000 2011 সেন্সাস ইনটু পপুলেশ্যন অফ দ্য ব্লক, এই নিয়মতে কৰি দিলে কাৰো প্ৰতি অন্যায় কৰা নহ'লহেঁতেন। কিন্তু এই অন্যায় কৰা হৈছে। মাননীয় উপাধ্যক্ষ মহোদয়, মই যে ক'লো মন্দিয়া ব্লকত 3,46,000, মই মাত্ৰ 20 কিলোমিটাৰ পাইছোঁ। অথচ আৰু এটা কথা, মোৰ ব্লকত 27টা পঞ্চায়ত, আজি অকল মোৰ এটা উদাহৰণ দিছোঁ, বহুতৰ হৈছে, যোৰহাটৰ হৈছে, শিৱাজাৰৰ হৈছে, বহুত আছে। 3,46,000 পঞ্চায়ত, 27টা, 1.5টা সমষ্টি মিলাই পেলাই মোৰ ব্লক। এণ্টায়াৰ বাগবৰৰ 19টা পঞ্চায়ত, জনিয়াৰ 8টা পঞ্চায়ত, 1.5টা সমষ্টি মিলাই মোৰ এটা ব্লক, মই পালে 20 কিলোমিটাৰ। আনহাতে এক্স ব্লক, এক্স সমষ্টি, তেওঁৰ তাত 3টা ব্লক খণ্ড খণ্ডকে আছে, 3টা ব্লক, তেওঁ 60 কিলোমিটাৰ পালে। অথচ তেওঁৰ পপুলেশ্যন মোতকৈ 3 ভাগৰ 1 ভাগ, কাৰণ তেওঁৰ সমষ্টিত 3টা ব্লক আছে। তেওঁ 60,000 পপুলেশ্যন লৈ পেলাই 60 কিলোমিটাৰ ৰাস্তা পালে। মোৰ 3.5 লাখ পপুলেশ্যন লৈ মই মাত্ৰ 20 কিলোমিটাৰ পালোঁ। দিছ ইজ গ্ৰছলি ইৰেগুলাৰ। মই আপোনাৰ যোগেদি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাব খোজোঁ যে এতিয়াও সময় আছে, ফাইনেল হোৱা নাই, অনুগ্ৰহ কৰি দিছ ইজ জাষ্টিফাইড যে পপুলেশ্যন পেটাৰ্ণত দিয়ক। চবে কাৰো ইয়াতে শাসক বিৰোধী বুলি কথা নাই, ইকুৱেলি ডিষ্ট্ৰিবিউট কৰক। যিখিনি ইলিজিবল আছে, হ'ব পাৰে 2-এটা ব্লকত ইলিজিবল নাই, তেওঁলোকে নাপাব। মোৰ ইয়াতে চাওক ছাৰ, অটো জেনেৰেটেড, ইয়াত কোনো অফিচাৰে হাত দিয়া নাই। মোৰ 15টা ৰাস্তা চিষ্টেমে চিলেকশ্যন কৰিছে যে ইলিজিবল এজ পাৰ দি কণ্ডিশ্যন। কিন্তু এই 15টা ৰাস্তা নালাগে, মোৰ লেংথ দিছে, মই পপুলেশ্যন হিচাপে প্ৰপৰ্চনেট লেংথ পাব লাগে 48 কিলোমিটাৰ। মই বিভাগীয় বিষয়াসকলক কৈছিলোঁ 48ও নালাগে, আপোনালোকে মোক 44 কিলোমিটাৰ দিলে হৈ যাব। মাত্ৰ 4টা ৰাস্তা মই বিচাৰিছিলোঁ, দিয়া নাই। অথচ মোৰ কাষৰে কোনোবা এটা সমষ্টি 40 কিলোমিটাৰ পাইছে, তেওঁৰ পপুলেশ্যন মোতকৈ আধা। 40 কিলোমিটাৰ কিয় পাইছে? তেওঁৰ 2টা ব্লক। দিছ ইজ গ্ৰছ ইনজাষ্টিছ। এতিয়াও এলকেশ্যন ফাইনেল হোৱা নাই। মই মাননীয় উপাধ্যক্ষ মহোদয় আপোনাৰ যোগেদি অনুৰোধ কৰিব খোজোঁ যে 4375 ইলিজিবল ৰাস্তা প্ৰপৰ্চনেট টু দি পপুলেশ্যন যাতে দিয়া হয় প্ৰত্যেকটো ব্লকত। আমাৰ যোৰহাট নহ'লে ঠগ খাই আছে, যোৰহাটত 2,29,000, আমাৰ শিৱাজাৰ ঠগ খাই আছে, 20 কিলোমিটাৰ পাইছে, এনেকুৱা বহুত আছে। মই নক'লোঁ আৰু, এইকেইটাই ক'লোঁ। মাননীয় উপাধ্যক্ষ মহোদয়, এই PMGSY ৰাস্তাৰ ক্ষেত্ৰত মই আগতে উল্লেখ কৰিছোঁ, কেইটামান খুব গুৰুতৰ বিসংগতি আছে। আমাৰ ছাইড বামৰ কথা এজনে কৈছে, ছাইড বাম নাই। ফৰ্মেশ্যন উইথ হ'ব লাগে প্ৰায় 7 মিটাৰ, কিন্তু আমি গৈ পেলাই 3.75 মিটাৰহে পাওঁ, ছাইড বাম নাই। ছাইড বাম যদি বনাইছেও কম্পেকশ্যন হোৱা নাই, কম্পেকশ্যন শুড বি এন লেয়াৰ, কৰা নাই। মাননীয় উপাধ্যক্ষ মহোদয়, যেতিয়া আমি সদনত প্ৰশ্ন কৰোঁ যে ৰাস্তাবোৰৰ কোৱালিটি বেয়া হৈছে, তেতিয়া উত্তৰ দিয়ে আমাৰ SQM আছে, NQM আছে, তেওঁলোকে ৰেগুলাৰ ভিজিট কৰিছে। মাননীয় উপাধ্যক্ষ মহোদয়, I with authority want to request you, want to opine that perhaps it is the high time that we should institute inquiry against the NQM and SQM. NQM SQMৰ ওপৰত ইনকুৱাৰী দিয়াৰ সময় আহি গৈছে। NQM কালি ভিজিট কৰি আহিছে, পিছদিনাখন খান্দি পেলাই দেখা হৈছে 6 ইঞ্চিৰ জেগাত 2 ইঞ্চি আছে। What is this? Perhaps it is high time that we should institute inquiry against the SQM and NQM. মই মাননীয় উপাধ্যক্ষ মহোদয় আপোনাক এই সদনত ৰেকৰ্ডৰ কাৰণে মাত্ৰ 3টা ৰাস্তা ৰিকুৱেষ্ট কৰিছোঁ, কমপ্লিট হোৱা দেখুৱাইছে, কোৱালিটি কণ্ট্ৰল কৰক। তেতিয়া SQM NQMৰ কি কোৱালিটি সেইটো এই সদনত ধৰা পৰিব। মই কেইটামান পেকেজ ক'ব খুজিছোঁ। আপোনাৰ AF01242, AF01265 কাম কৰা দেখুৱাইছে 80%, 60%ৰ ওপৰ হোৱা নাই। 3খন দলং
কেপ লেভেললৈ যোৱা নাই কেনেকৈ 80% হ'ল কেনেকৈ লেংথ অফ দ্য ৰোড প্ৰায় 3 কিলোমিটাৰ এতিয়াও বাকী আছে হাউ ফিজিকেল প্ৰগ্ৰেছ ইজ শ্বন টু বি 80%। মই দুটা পেকেজ ক'লো আৰু এটা পেকেজ কৈছোঁ আপোনাৰ 801331 এই তিনিটা ৰাস্তা আৰু এটা কৈছোঁ মই 801211 প্ৰগ্ৰেছ কৈছে 65%, তাত 40%ৰ ওপৰত প্ৰগ্ৰেছ হোৱা নাই। 801288 চাৰিটা ৰাস্তা মই মাননীয় উপাধ্যক্ষ মহোদয় অনুৰোধ কৰিছোঁ যে আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে বেলেগ ডিভাইচৰ যোগেদি এই NQM SQM ডিপাৰ্টমেণ্টৰ বিষয়ৰ ওপৰত ভৰসা নকৰি ইনকুৱাৰী কৰক। ইট ইজ আৱাৰ এছেট, উই আৰ গেটিং মানি ফ্ৰম দ্য চেণ্টাৰ, উই আৰ এ ষ্টেট ৰিচোৰ্চ ক্ৰাঞ্চ ষ্টেট। আমাৰ ইমান হাজাৰ হাজাৰ কোটি টকা নাই যে ৰাস্তা বাৰে বাৰে আমি ৰিপেয়াৰিং কৰি থাকিম। কেন্দ্ৰৰ পৰা পাইছোঁ ভালকে বনাব লাগে যাতে আমাৰ এছেট হয়, কিন্তু কাৰ গাফিলতিৰ কাৰণে কাৰ দুখৰ কাৰণে এইবোৰ হৈছে এই কথাখিনি মাননীয় উপাধ্যক্ষ মহোদয় চাব লাগে যাতে আমাৰ ষ্টেটখন এই যোগাযোগৰ ক্ষেত্ৰত আগবাঢ়িব পাৰে। ইট ইজ নিডলছ টু সে কমিউনিকেশ্যন ইজ দ্য প্ৰাইমাৰী ফেক্টৰ ফৰ ডেভেলপমেণ্ট অফ এণ্টাৰপ্ৰেনাৰশ্বিপ, এণ্ড উইদাউট ডেভেলপমেণ্ট অফ এণ্টাৰপ্ৰেনাৰশ্বিপ it is simply impossible to solve the burgeoning unemployment problem in the state. মাননীয় উপাধ্যক্ষ মহোদয় মই আৰু তিনটা চাৰিটা কথা অতি নাই আপোনাৰ টাইম শেষ পইণ্ট কেইটা কৈ 15 মিনিট আপোনাৰ টাইম শেষ হৈছে 30 সেকেন্ডত কনক্লুড কৰক। ৰাস্তাবোৰৰ ক্ষেত্ৰত যদি অকণমান ডিপাৰ্টমেণ্ট যদি যোগাত্মকভাৱে লয় তাত আমি প্লেণ্টেশ্যন কৰিব পাৰোঁ, তেতিয়া আমাৰ ফৰেষ্টক লগাই প্লেণ্টেশ্যন কৰিব পাৰোঁ, তেতিয়া আমাৰ চাইড বাম পাৰ্মানেণ্ট হ'ব। আমাৰ আসাম ইনাৰ্জি ডেভেলপমেণ্ট কৰ্পৰেশ্যন তেওঁলোকে 90% ছাবচিডিত ষ্ট্ৰীট লাইট দিয়ে, সেইখিনি যদি আমি কনভাৰ্জেঞ্চ কৰি লওঁ তেতিয়াহ'লে আমাৰ এই ৰাস্তাবোৰ পাৰ্মানেণ্ট ৰিচোৰ্চ হ'ব। মই নিজে ফৰেষ্টৰ ফালৰ পৰা স্কিম গৈছে মোৰ তাত, কিন্তু PWD ডিপাৰ্টমেণ্টে আজিলৈ NOC দিয়া নাই। দিছ শুড বি টেকেন ভেৰি চিৰিয়াছলি। ছেকেণ্ড থিং, ৰাস্তাৰ কাষত ইলেক্ট্ৰিক পোষ্ট পুতে, পাইপলাইন বহুৱাই মই কেইবাবাৰো কমিশনাৰক আগতে লিখিছোঁ নিয়ম হ'ল ৰাস্তাৰ টোপ ছাৰ খুব ইম্পৰ্টেণ্ট ৰাস্তাৰ টোপ আপোনালোকৰ লাষ্টত কমলাক্ষদেৱ পৰিবেশ আছে তেওঁৰ কথা ক'বলৈ টাইম নাপাব। ইফ ইউ ডোন্ট কনক্লুড ইউ উইল নট বি এলাউড। ইট ইজ দি প্ৰপাৰ্টি অফ দি PWD। পাইপলাইন ৰাস্তাত কৰিব লাগে, কিন্তু সেইটো PWD গুৰুত্ব নিদিয়াৰ কাৰণে যেতিয়া ৰাস্তা বনাব যায় এই ইলেক্ট্ৰিক পোষ্ট আঁতৰাবলৈ আমাৰ কেৰালাতকৈ গুটি দীঘল হৈ যায়। ৰাস্তাৰ পথ যদি 1 কোটি আছিলে ইলেক্ট্ৰিক পোষ্ট আঁতৰাবলৈ 2 কোটি টকা খৰচ হৈ যায়। মাননীয় উপাধ্যক্ষ মহোদয় উজনি অসমত বহুকেইটা দলং ব্ৰহ্মপুত্ৰৰ ওপৰত হৈছে, আমি খুব ভাল পাইছোঁ, কিন্তু মাননীয় উপাধ্যক্ষ মহোদয় নামনি অসমত পঞ্চৰত্ন আৰু গুৱাহাটীৰ পৰা প্ৰায় 200 কিলোমিটাৰ অন্তত 2খন দলং মই ইতিমধ্যে এটা প্ৰস্তাৱ দিছোঁ বৰপেটা জিলাৰ সত্ৰখনৰ বা বামুণডঙৰাৰ পৰা নগৰবেৰা বা হিমলিতলালৈ এটা ব্ৰহ্মপুত্ৰৰ ওপৰত ব্ৰিজ বনাব লাগে। কাবাইতাৰীৰ পৰা দৌলাহাল হাইৱে ছাৰ আমাৰ তেতিয়াৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই যথেষ্ট গুৰুত্ব দি পেলাই কেন্দ্ৰীয় চৰকাৰক লিখিছিলে, তেওঁলোকৰ বিবেচনাৰ দিন হৈ আছে। এই কাবাইতাৰী টু দৌলাহাল যদি হাইৱে হৈ যায় it will be economic hub of the lower Assam, of the entire Assam. মাননীয় উপাধ্যক্ষ মহোদয় মোৰ মন্দিৰৰ পৰা বাগবৰলৈ এটা ৰাস্তা হৈ আছে ইকনমিক ইম্পৰ্টেঞ্চ হেডৰ, কিন্তু মন্দিয়া বজাৰৰ ওচৰত থকা ব্ৰিজখন হোৱা নাই। মন্দিয়া বজাৰৰ 1 কিলোমিটাৰ মই কৈছোঁ 20 মিটাৰ বহলকৈ কৰক। ইট ইজ দি চেণ্টাৰ পইণ্ট এগ্ৰিকালচাৰেল মাৰ্কেট ফৰ এৰাউণ্ড 10 লাখ পিপুল। বাগবৰ সমষ্টি, জনিয়া সমষ্টি, চেঙা সমষ্টি, বৰপেটা সমষ্টি, এইকেইটা সমষ্টিৰ কেন্দ্ৰবিন্দু মই কৈছোঁ 20 মিটাৰ বহলকৈ কৰক। যদি এতিয়া টকা দিব নোৱাৰে পিছত আমি SOPT বেলেগ আঁচনিৰ পৰা দিম, কিন্তু মাননীয় উপাধ্যক্ষ মহোদয় অভিযন্তাই গাঁতজোৰত আজি 9 মিটাৰকৈ এই ৰাস্তা কৰি আছে। মই কৈছোঁ বাকীখিনি কৰি লওক, যদি আৰু প্ৰপ'জেল পঠিয়াওক, যদি চৰকাৰে নিদিয়ে তেতিয়া দেখা যাব হাউ হি কুড দেয়াৰ to go for 9 meter width of this road. আজি মন্দিয়া ডেভেলপ হ'লে আজি গোটেই অসমত এগ্ৰিকালচাৰেল প্ৰডিউচ, ফিছ প্ৰডিউচ উভয়নিধি হ'ব, অৰ্থনৈতিক বিপ্লৱৰ সূচনা হ'ব। মাননীয় উপাধ্যক্ষ মহোদয় আৰু পইণ্ট মই কৈ শেষ কৰিম। কমলাক্ষদেৱ পুৰকাৰৰ টাইমটো আপুনি যোৱা বছৰ এই সদনত আমাৰ চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া আছিলে, মোৰ PMGS ৰাস্তাৰ পৰা 10টা ব্ৰিজ ইঞ্জিনিয়াৰ ভুলৰ কাৰণে লেফ্ট আউট হৈ গ'ল। পাৰ্টি টাইম গোটেইখিনি লৈ লৈছে। আপুনি 19 মিনিট ক'লে, এতিয়া কমলাক্ষদেৱ পুৰকাৰৰ টাইমটো আগৰ স্পীকাৰ 2 মিনিট এক্সট্ৰা হৈছে শেষ। গতিকে জাকিৰ হুছেইনৰ টাইমটো আপুনি এতিয়া খাই আছে।
सबका साथ विकास सबका এতিয়া কমলাক্ষৰ দেৱ পৰিকাষ্টটো সেই জাকিৰ হুছেইনৰ টাইমো যাব এতিয়া 19-20-21 আমি বিধায়কবোৰে এছওবিডি টকাও নাপালো, RIDFৰ টকাও নাপালো, সিগনেচাৰ প্ৰজেক্টটো নাপালো। যেতিয়া আমাৰ শাসক পক্ষৰ মন্ত্ৰীসকলে কয় সবকা সাথ সবকা বিকাশ, টিম আসাম, তেতিয়া আমাৰ মনটো ভাল লাগে। কিন্তু 19-20-21 আমাৰ বহু বিধায়কে 1 পইচা পোৱা নাই। এতিয়া শুনিছো RIDFৰ 43টা সমষ্টিত দিছে, কিন্তু আমাক দিয়া নাই। সেই সময়ত মন্ত্ৰী মহোদয়ে কৈছিল বিৰোধী বিধায়কক আমি চেম্বাৰলৈ মাতি পেলাই আমি তেওঁলোকক টকা দিম। কিন্তু আজি আই এম টকিং উইথ অথৰিটি, আমাৰ এনেকুৱা বহু বিৰোধী বিধায়ক আছে মোক লৈ, যিসকলে যোৱা 3টা বছৰত এছওবিডি নামত 1 লাল পইচা RIDFৰ নামত পোৱা নাই, আজি সিগনেচাৰ পোৱা নাই। আনকি এই বছৰো আমাৰ বহু আপোনালোকৰ দলপতিয়ে কৈ আছে কনক্লুড কৰিবলৈ। প্লিজ আপোনালোকৰ টাইম দিব, মেম্বাৰ দিব, তাৰপিছতে এইটো ফ'ল' কিয় নকৰে? থেংক ইউ। এতিয়া কথা হৈছে কি, আমাৰ প্ৰত্যেক প্ৰত্যেকগৰাকী বিধায়কৰ দায়িত্ব আছে নিজৰ সমষ্টিত কাম হৈ থাকোঁতে চাব লাগে যে থিকনেছটো ইমান কম হৈ আছে। বিধানসভাত আমি ক'লে নহ'ব, আমি যদি সমষ্টিত গৈ পেলাই কাম কৰা জেগাত থাকোঁ কামটো ভাল হ'ব, এইটো আমাৰ মানসিকতা ল'ব লাগিব। আৰু এটা কথা, আজি মনিটৰিং কমিটিখনত বিধায়ক থাকিব লাগে বুলি এটা প্ৰস্তাৱ এটা ল'ব লাগে। প্লিজ মনিটৰিং কমিটি এখন ল'ব লাগে, বিধায়কবিলাকক মনিটৰিং কমিটি ৰাখিব লাগে। প্লিজ চবৰে ভাল হ'ব, আপোনালোকৰে ভাল হ'ব, আপোনালোকৰে ভাল হ'ব। এক মিনিট তেখেতে ভাল হ'ব। প্লিজ চাইলেন্স প্লিজ। তেনেকৈ নহয়, মন্ত্ৰীয়ে এতিয়া মনিটৰিং কমিটি থাকিব দিবনে নাই? এতিয়া ৰেচনেলৰ কথাটো কৈছে। এতিয়া যদি চোৱা যায় কাৰ্বি আংলঙৰ এটা সমষ্টি 3,500 স্কোৱাৰ কিলোমিটাৰ, 3,000 স্কোৱাৰ কিলোমিটাৰ, এজ কম্পেয়াৰ টু 700 স্কোৱাৰ কিলোমিটাৰ, 800 স্কোৱাৰ কিলোমিটাৰ বেলেগ সমষ্টিত নাই। পপুলেশ্যনত লৈ ৰাস্তা নহয়, ৰাস্তাটো আমাৰ যিটো এৰিয়া তাতে বনাব। আইটো ক'বলৈ গ'লে আমাৰ তাত বহুতখিনি এক্সট্ৰা ৰাস্তা লাগিব। য়েছ, PMGS ইজ এ পেৰামিটাৰ পপুলেশ্যন, আই আণ্ডাৰষ্টেণ্ড। গতিকে ঠিক আছে, মোৰ সমষ্টিটো থাকে ক'বলৈ কাৰণে অসুবিধা নাই। হয়, এতিয়া নেক্সট স্পীকাৰ তেৰেছ গোলা। উপাধ্যক্ষ মহোদয়, লোক নিৰ্মাণ বিভাগৰ ভাৰপ্ৰাপ্ত মন্ত্ৰীয়ে 2022 চনৰ 31 মাৰ্চত বহন কৰিবলগীয়া কিছুমান খৰচৰ বাবদ মঞ্জুৰী নং 64ত প্ৰায় 20,00,000 টকা যি মঞ্জুৰী প্ৰস্তাৱ আগবঢ়াইছে, ইয়াৰ সমৰ্থনত আৰু বিৰোধীয়ে ইয়াৰ কৰ্তন প্ৰস্তাৱনাৰ বিৰুদ্ধে মই কেইটামান কথা ক'ব বিচাৰিছোঁ। উপাধ্যক্ষ মহোদয়, এটা সময় আছিল আমি ৰাস্তা বিচাৰি ফুৰিছিলোঁ, আবেদন দি থাকোঁ, ৰাস্তা নহয় আৰু নহয়। কিন্তু 2016 চনত পৰিৱৰ্তনৰ নামত অহা ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁট চৰকাৰখনে ৰাস্তা নহয় এনে কৈ আছে আৰু দলং নিৰ্মাণৰ ক্ষেত্ৰত ৰাস্তা আৰু দলং নিৰ্মাণৰ ক্ষেত্ৰত এক নৱজাগৰণ সূচনা কৰিছে। মই ক'ব নালাগে, আমি ছ'চিয়েল মিডিয়া যেতিয়া ফেচবুকটো চাই থাকোঁ, মানুহ বহু ব্যক্তি সেই ৰাস্তাত গৈ তেওঁলোকে চেলফি মাৰি ফটোবিলাক পঠিয়ায়। কেতিয়াবা চাহ বাগিচাৰ মাজলৈ গৈ ৰাস্তাত চেলফি মাৰি পঠিয়ায়, কেতিয়াবা সুন্দৰ দলংটোৰ মাজত গৈ চেলফি উঠাই পঠিয়ায়। এইটোৱে প্ৰমাণ। এইবিলাক যিসকলে আচলতে ক'ব দিয়ক, উপাধ্যক্ষ মহোদয়, মই যিটো বুজিছোঁ, যিসকলৰ গাঁৱৰ লগত সম্পৰ্ক নাই, ৰাইজৰ লগত সম্পৰ্ক নাই, তেওঁলোকে ৰাস্তাবিলাক দেখি পোৱা নাই। এইটোৱে সত্য। কাৰণ
আমি কেতিয়াবা বাইকত ঘূৰো, কেতিয়াবা চাইকেলত ঘূৰো, কেতিয়াবা গাড়ীত ঘূৰো, গতিকে ৰাইজৰ মাজত যাওঁ, ৰাস্তাবিলাক দেখো। ফেচবুকটো ওলাওঁতে কিমান ধুনীয়া ধুনীয়া ৰাস্তাবিলাক, এই ৰাস্তাবিলাক আৰু দেখিলে গম পায়। গতিকে এইটো মানে কথাটো এনেকুৱা যে ৰাস্তা যেন দেখাই নাই। প্লিজ এটা সময় আছিল উপাধ্যক্ষ মহোদয়, নাই হোৱা বুলি কোৱা নাই, কৈ দিয়ক। উপাধ্যক্ষ মহোদয়, আমি SOPD, PMGSY, RIDF এই স্থানতো আমি ৰাস্তা বনাই আছো। তাৰ উপৰিও শিডিউল ট্ৰাইব সাবপ্লেন্স, শিডিউল কাষ্ট সাবপ্লেনতো আমাৰ যথেষ্ট কাম হৈ আছে। আৰু এইকাৰণে মই ভাবোঁ যে সঁচা অৰ্থত এই চৰকাৰখনে ৰড কমিউনিকেশ্যন ডেভেলপমেণ্টৰ কাৰণে আজি অন্তত ৰাইজৰ আশীৰ্বাদ পাইছোঁ। পুনৰবাৰ আমি বিধানসভালৈ আহিছোঁ, চৰকাৰ বনাইছোঁ। বিৰোধীয়ে যিমানে যি কওক নকওক, সৰ্বসাধাৰণ ৰাইজ যেতিয়া বেমাৰত পৰে, কোনোবা খুব দুখীয়া মানুহ এজন বেমাৰত পৰে, গাড়ী এখন বিচাৰি যায়, সেই গাড়ীখন যাব নোখোজে। কিন্তু এতিয়া টেলিফোন কৰাৰ লগে লগে অমুক ৰাস্তা বুলি ক'লে তেওঁ লগে লগে ৰাস্তাটো পাই যায়। আটাইতকৈ ডাঙৰ এইটো আমাৰ সফলতা। গতিকে বিৰোধীয়ে কৰ্তত প্ৰস্তাৱ আনিছে, আলোচনা কৰিবলৈ সুবিধা পাইছোঁ, কিন্তু না বুলি কৈছে, এইটোৱে ডাঙৰ কথা। আজি আচলতে দেখিও নেদেখা কিয় দিনকণে এনেকুৱা যেন এটা শব্দ অনুভৱ হৈছে। তো যিয়ে নহওক, মই ভাবোঁ যে কাঠৰ দলং নিৰ্মাণৰ কাৰণে যোৱা চৰকাৰে যি প্ৰস্তাৱ লৈছিলে, দুলীয়াজান বিধানসভা সমষ্টিটো কাঠৰ দলং আছিলে, কিবা কাৰণত অন্তৰ্ভুক্ত নহ'ল। এই দলংবিলাক অন্তৰ্ভুক্ত কৰিবলৈ মই প্ৰস্তাৱ জনাইছোঁ বা অনুৰোধ জনাইছোঁ। বুঢ়ীদিহিং এখন অন্যতম উপনদী ব্ৰহ্মপুত্ৰৰ, মোৰ 3টামান ৱাৰ্ড আছে, তেলপানী গাঁও পঞ্চায়তৰ 3টামান ৱাৰ্ড আছে। এটা দলং নথকাৰ কাৰণে মই এই 3টা ৱাৰ্ড যাবৰ কাৰণে গোটেই দিন মোৰ প্ৰয়োজন হয়। গতিকে তেলপানী গাঁও পঞ্চায়তৰ দিহিঙোলা আৰু চহৰীকটা কানেক্টিং যাতে বুঢ়ীডিঙৰ দলংটো বনাই দিয়ে, তাৰ কাৰণে মই চৰকাৰক অনুৰোধ জনাইছোঁ। এইটো নিশ্চয় অতি গুৰুত্বপূৰ্ণ দলং, কাৰণ সেই চহৰীকটা, কেন্দুগুৰি আৰু গুৰিয়াখাটি এই অঞ্চলৰ ৰাইজ টেঙাখাট থানালৈ আহিব লাগে, তেওঁলোকে টেঙাখাট ডেভেলপমেণ্ট ব্লকলৈ আহিব লাগে, তেওঁলোকে ডিব্ৰুগড়লৈ আহিব লাগে, দুলীয়াজানলৈ যাব লাগে। গতিকে দলং নথকাৰ কাৰণে তেওঁলোকৰ যথেষ্ট ক্ষতি হয়। আনকি যেতিয়া তেওঁলোকৰ মেডিকেল আহিব লাগে টেঙাখাট মডেল হস্পিটেল, তেতিয়াও তেওঁলোকৰ যথেষ্ট অসুবিধা হয় দলং নথকাৰ কাৰণে। গতিকে বুঢ়ীডিঙৰ ওপৰত এটা যাতে দলং মোক দিয়ে, তাৰ কাৰণে মই পুনৰবাৰ অনুৰোধ জনাইছোঁ। যোৱাবাৰো মই এইটো যথেষ্ট আবেদন জনাইছোঁ। গতিকে এইটো এটা বিবেচনা কৰিবলৈ অনুৰোধ জনালোঁ। টেণ্ডাৰৰ ক্ষেত্ৰত এটা কথা ক'ম যে এইটো সত্য যে যদিও এইটো যিহেতু আমি DRCত ৱৰ্কশ্বপ আছিলোঁ, তাতো আমাৰ ৰিকমেণ্ডেশ্যন আছিলে যে বহুত সময়ত PMGSYত পুনৰ আকৌ 10%, 15% বিল মৰাৰ এটা প্ৰৱণতা আছে। এইটো যাতে নহয়, কণ্ট্ৰেক্টাৰসকলে এটা দায়িত্ব ল'ব লাগে। এইটো এটা ডাঙৰ সমস্যা যে তেওঁলোকে বিলত ৰেটত টেণ্ডাৰ মাৰি কামটো লৈ যায়, লৈ যোৱাৰ পিছত কোৱালিটিৰ কাৰণে প্ৰব্লেম হৈ যায়। আৰু এইটো সত্য। এইকাৰণে মই ভাবোঁ যে এইটো ডিপাৰ্টমেণ্টে অলপ ব্যৱস্থা ল'ব লাগে। আমি বাজেটত দেখিছোঁ যে এইবাৰ নিবিচাৰাকৈ বহুত বস্তু দিছে। আকৌ বাজেটত উল্লেখ কৰিছে, নিবিচাৰাকৈ পাইছোঁ। গতিকে আমি আসাম মালা মই শুনা নাই, মোৰো এতিয়া প্ৰায় 47 বছৰ চলি আছে, আসাম মালা শব্দটো শুনা নাই। আৰু এই আসাম মালা যোৱা বাজেটত যেতিয়া শুনিলোঁ, আমাৰ 5টা বিধানসভা সমষ্টি মৰাণ, টিংখাং, নাহৰকটীয়া, দুলীয়াজান, ডিগবৈ কানেক্টিং এটা ৰাস্তা ইতিমধ্যেই প্ৰপ'জেল হৈছে, তাৰ DPRও হৈছে। আৰু তাৰ ইলেক্ট্ৰিকেল কাম অলপ মানে তেওঁলোকৰ কিবা এটা কাৰিকৰী কাৰণত হোৱা নাই, যিহেতু এটা ফৰেষ্ট পৰি গৈছে, তাৰ কাৰণে অলপ ৰখি গৈছে। গতিকে আসাম মালাৰ দৰে আঁচনি আনি ইতিমধ্যে কেইবাটাও সমষ্টিক কানেক্টিং কৰাৰো প্ৰক্ৰিয়া আৰম্ভ কৰিছে। আৰু এইকাৰণে মই দেখিছোঁ যে আসাম মালাত ইতিমধ্যে কেইবাটাও অনুষ্ঠানৰ অৰ্থ সাহায্যত প্ৰায় 550 কিলোমিটাৰ ৰাস্তা বনোৱাৰ ইতিমধ্যে বাজেটত উল্লেখ কৰিছে। আৰু তাৰ কাৰণে আমি দেখিছোঁ AIIB, ASRIP প্ৰায় 250 কিলোমিটাৰ, তাৰপিছত ADB আৰু ARNIPৰ অৰ্থ সাহায্যতো ৰাস্তা বনোৱাৰ ইতিমধ্যে পদক্ষেপ চৰকাৰে গ্ৰহণ কৰিছে। উপাধ্যক্ষ মহোদয়, আমি আৰু এটা বাজেটত দেখিছোঁ যে এইবাৰ চলিত বৰ্ষত আৰু 4টা ৰাস্তাৰ প্ৰকল্পৰ কাম হাতত লোৱাৰ কথা উল্লেখ কৰিছে, য'ত 74 কিলোমিটাৰ কোকৰাঝাৰৰ পৰা বাঁহবাৰী, ৰূপসী বিমানকুটলৈ যোৱা ৰাস্তাৰো কথা এই বাজেটত আহিছে। প্ৰায় 50 কিলোমিটাৰ ৰৌতাৰ পৰা মিছামাৰীলৈ যোৱা ৰাস্তাৰ কথা প্ৰপ'জেলত আহিছে। 28 কিলোমিটাৰ ঘগ্ৰাবস্তি হৈ গহপুৰ,
ধলপুৰলৈ যোৱা ৰাস্তাৰ কাৰণে প্ৰস্তাৱত আহিছে। 38 কিলোমিটাৰ 52 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বিজুলীবন পেঙেৰি কানেক্টিং ৰোডৰ কথা ইতিমধ্যে আহিছে। লখিমপুৰ বেবেজিয়া গুণাহতীত সংযোগ ৰাস্তাৰ কাৰণে দলঙৰ প্ৰায় 1 কিলোমিটাৰ দলঙৰ কথা ইয়াত উল্লেখ আহিছে। কুমাৰীঘাটা জালা মাজত পাগলাদিয়া নদীৰ ওপৰতো প্ৰায় 1.2 কিলোমিটাৰ দলঙৰ প্ৰস্তাৱ আহিছে। আৰু ইতিমধ্যে গাঁওসমূহত যিবিলাক ৰাস্তা আছে এই ৰাস্তাবিলাকৰ অৱস্থা অধ্যয়ন জৰীপ কৰিবৰ কাৰণে ইতিমধ্যে ডিপাৰ্টমেণ্টে ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু এইকাৰণে মই ভাবোঁ যে আচলতে এটা দায়িত্বশীল চৰকাৰ, দায়িত্বশীল মন্ত্ৰী যেতিয়া থাকে তেতিয়াহ'লে ৰাইজৰ আৱেগ অনুভূতি সমস্যা মন্ত্ৰীয়ে বুজি পায় বা চৰকাৰখনে বুজি পায়, তেওঁলোকে নিজাববীয়াকৈ এইবিলাক পদক্ষেপ গ্ৰহণ কৰে। আৰু এইকাৰণে মই ধন্যবাদ জনাইছোঁ এইখন চৰকাৰক। এইখন চৰকাৰক ধন্যবাদ জনাইছোঁ যে বিজেপি চৰকাৰ যদি অসমত নাহিলেহেঁতেন উপাধ্যক্ষ মহোদয়, স্বাধীনতাৰ 65টা বছৰ বা 70টা বছৰত আমি হিল নেদেখাই চাহ বাগিচা ৰাস্তাবিলাক আছে, আজি ICBP ৰাস্তা পালোঁ। 60 বছৰত এটা ৰাস্তা নোপোৱা দুলীয়াজান বিধানসভা সমষ্টিত 5 বছৰত 17টা চাহ বাগিচাৰ ৰাস্তা ICBPৰে নিৰ্মাণ কৰি ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁট চৰকাৰে প্ৰমাণ কৰি দিলে যে জাতীয় দায়িত্ব কি, অসমৰ উন্নয়নৰ আধাৰ কি, চৰকাৰখনে প্ৰমাণ কৰি দিলে। গতিকে যোনে যি কওক নকওক, অন্ততঃ মই দুলীয়াজান সমষ্টিৰ বিধায়ক হিচাপে আজি এই কথা তথ্যকাৰে ক'ব পাৰিম যে 5 বছৰত 17টা চাহ বাগিচাৰ ৰাস্তা বনাই ICBPৰে ৰাস্তা। আৰু এইকাৰণে মই ধন্যবাদ জনাইছোঁ এইখন চৰকাৰক। ছাৰ, আগত আমি দেখিছিলোঁ ৰাস্তা বনে ঠিকেই কাৰ্পেটিং, 3 মাহতে ৰাস্তাবিলাক ভাঙি যায়। মই বিধায়ক হোৱা সময়তে ৰাস্তা হ'ল 2017 চনত, ৰাস্তা এতিয়ালৈকে ৰিপেয়াৰিঙৰ শব্দটো অহা নাই। ৰিপেয়াৰিঙৰ কাৰণে আমি লিখাই নাই, কাৰণ ৰাস্তা ঠিকেই আছে, চব অকে হৈ আছে। আৰু এইকাৰণে ভাবোঁ যেতিয়া চৰকাৰখনৰ হৃদয় শুদ্ধ থাকে, কাম কৰাৰ চিন্তা যেতিয়া ভাল থাকে, ৰাস্তাৰো কাম ভাল হৈ থাকে। কোনোবা কাম চাব নাযাব, যেতিয়া কামবিলাক হৈ থাকে তেতিয়া কোনো ধৰণৰ শ্বেয়াৰ নকৰিব, ডিপাৰ্টমেণ্টৰ কথা নাপাতিব, কণ্ট্ৰেক্টাৰৰ কথা নাপাতিব, আৰু চিধাই সেই বিধানসভাত ক'ব যে কোৱালিটি বেয়া। যদি কোৱালিটি বেয়া তেতিয়াহ'লে মোৰো দায়িত্ব আছে, মোক ৰাইজে দায়িত্ব দিছে নহয়। মই আৰু কমিটিৰ কথা ক'ত আহিলে, মোক ৰাইজে ভোট দি মোক দায়িত্ব দি পঠিয়াইছে যে এইখন সমষ্টিত যিকোনো কামৰ ক্ষেত্ৰত যিকোনো দায়িত্ব মই পালন কৰিব লাগিব, তাৰ কাৰণে কোনো চৰকাৰৰ মোৰ অথৰিটি বা পাৰ্মিশ্যনৰ প্ৰয়োজন নাই। আৰু যেতিয়া মই এই কথা পালন কৰিব যাওঁতে মাননীয় উপাধ্যক্ষ কোৱালিটিৰ কথা কৈছে, বিলটো আমি নিদিওঁ নহয়, বিলটো দিয়ে এক্সিকিউটিভ ইঞ্জিনিয়াৰ। আপোনাৰ কথা কৰাৰ পিছত ইঞ্জিনিয়াৰে আপুনি শিকাব লাগে জুনিয়ৰ বিলাকক। অধ্যক্ষ মহোদয়, অধ্যক্ষ মহোদয়, নিয়ম আছে, নিয়মত ক'ব আপুনি। উপাধ্যক্ষ মহোদয়, আমি কণ্টেক্ট PMGSY ৰাস্তা যেতিয়া টেণ্ডাৰত পায় কোনোবা বিধাৰে, তাৰপিছত আমি দেখোঁ তেওঁলোকৰ 5 বছৰ দায়বদ্ধ থাকে। মই ভাবোঁ অসম চৰকাৰৰ অধীনত যিবিলাক ৰাস্তা নিৰ্মাণ কৰা হয়, যিবিলাক SOPDতে হওক, এই ক্ষেত্ৰতো আমি কণ্ট্ৰেক্টাৰবিলাকক দায়বদ্ধ কৰাটো প্ৰয়োজন আছে বুলি ভাবোঁ। যিহেতু বহু ক্ষেত্ৰত আমাৰ কাৰ্পেটিং ৰোডবিলাক ক'ৰবাত অলপ প্ৰব্লেম থাকে, কিন্তু মই ভাবোঁ যে আমি যদি চবেই যদি মিলি এইটো নিৰীক্ষণ কৰোঁ তেতিয়াহ'লে নিশ্চয় ই ছাষ্টেইনেবল হ'ব, এটা ভাল কোৱালিটিৰ কাম আমি পাম। গতিকে মই মাননীয় মুখ্যমন্ত্ৰী তথা লোক নিৰ্মাণ বিভাগৰ মন্ত্ৰী আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যোৱা কাৰ্যকালত আমাৰ PWD মিনিষ্টাৰ হিচাপে যি নৱজাগৰণ আৰম্ভ কৰিছিল, এই নৱজাগৰণ আৰু অধিক ত্বৰান্বিত কৰিবৰ কাৰণে তেওঁ পুনৰ মুখ্যমন্ত্ৰী হিচাপে দায়িত্ব লৈছে। আৰু মই ভাবোঁ যি প্ৰস্তাৱ আনিছে, যি মজুৰি আনিছে, ইয়াৰ পইচা আৰু মোৰ মতেতো আৰু 10 গুণ বঢ়াব লাগে, 10 গুণ বৃদ্ধি কৰি এই ৰাস্তাৰ কাম শেষ কৰিব লাগে। এইটো মই অনুৰোধ জনাই মোৰ ক'বলগীয়াখিনি ক'লো। ধন্যবাদ। পুনাকন বৰুৱা। আপোনাৰ 7 মিনিট আছেগে দলৰ। হয়, উপাধ্যক্ষ মহোদয়, প্ৰথম প্ৰস্তাৱৰ বিৰোধিতা কৰি মই ক'ব বিচাৰিছোঁ যে 20,000 লাখ টকা নহয়, তাতকৈ অধিক ধন ইটানৰ বাবে মঞ্জুৰ কৰিব লাগে। উপাধ্যক্ষ মহোদয়, বিগত 5টা বছৰ অসমৰ
বাটপথ উন্নয়নৰ কাৰণে আজিৰ মুখ্যমন্ত্ৰী আৰু সেই সময়ৰ লোক নিৰ্মাণ বিভাগৰ মাননীয় মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু তেখেতৰ আগত মাননীয় পৰিমল শুক্লবৈদ্য ডাঙৰীয়া এই বিভাগৰ মন্ত্ৰী আছিলে। যোৱা 5টা বছৰত যিমান পথ নিৰ্মাণ কৰা হ'ল বিভিন্ন শিতানত, মই ভাবোঁ যে সৰ্বকালৰ অভিলেখ যোৱা 5টা বছৰে ভংগ কৰিছে। গতিকে ইয়াৰ বাবে মই আজি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ। অধ্যক্ষ মহোদয়, আমাৰ বিৰোধী পক্ষ আৰু শাসকীয় পক্ষৰ ফালৰ পৰা এই সম্পৰ্কত বিভিন্ন কথা অৱতাৰণা কৰা হৈছে, বিভিন্ন সমস্যাৰ কথা উত্থাপন কৰা হৈছে। মই এটা গুৰুত্বপূৰ্ণ কথা মই আপোনাৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক, বিভাগীয় মন্ত্ৰী মহোদয়ক মই অৱগত কৰাব বিচাৰিছোঁ। এই কথাটো হৈছে কি, যে এটা সময়ত আমি 7 ভনী, আমি উত্তৰ পূৰ্বাঞ্চল 1 আছিলোঁ। পৰৱৰ্তী সময়ত আমি 7খন ৰাজ্যত বিভক্ত হ'লোঁ। বিভক্ত হোৱাৰ পাছত আমাৰ ৰাজ্যবিলাকৰ লগত, আমাৰ চুবুৰীয়া ৰাজ্যবিলাকৰ লগত আমাৰ সীমা নিৰ্ধাৰণটো সঠিকভাৱে নোহোৱাৰ কাৰণে বা বিভিন্ন কাৰণত আমাৰ মাজত সীমাক লৈ বিভিন্ন সময়ত অশান্তিকৰ পৰিস্থিতিৰ বাতাবৰণ তৈয়াৰ হৈ আছে। গতিকে মই আজিৰ সদনত উপাধ্যক্ষ মহোদয়ৰ জৰিয়তে চৰকাৰক মই অনুৰোধ জনাব বিচাৰিম যে আমাৰ ৰাজ্যখনৰ গাতে লাগি থকা অৰুণাচল, নাগালেণ্ড, মণিপুৰ, মিজোৰাম, আমাৰ যি সীমামূৰীয়া বাটপথ আছে, সীমান্তৰ যি পথ আছে, এই পথবিলাক যি সিদ্ধান্তে নাথাকক, যেনেদৰে নাথাকক, এই পথবিলাক নিৰ্মাণ কৰাৰ ব্যৱস্থা কৰিব লাগে। আৰু অন্যহাতে আমাৰ চুবুৰীয়া ৰাজ্যবিলাকে নিজৰ নিজৰ অঞ্চলবিলাকত এই বাটপথবিলাক নিৰ্মাণ কৰি আগ্ৰাসী ৰূপটো লৈ আছে। যদি আমি ভাবোঁ যে বাটপথবিলাক যদি আমি ভালদৰে নিৰ্মাণ কৰোঁ আমাৰ সীমান্তৰ, আমাৰ বৰ্ডাৰ ৰোডবিলাক, তেনেহ'লে ভাবোঁ মই এই সমস্যাটো সমাধান কৰাৰ ক্ষেত্ৰত আমি আগবাঢ়িব পাৰিম। গতিকে মই বিভাগীয় মন্ত্ৰীক এইটো গুৰুত্ব সহকাৰে ল'বৰ কাৰণে মই অনুৰোধ জনাব বিচাৰিছোঁ। আমাৰ তেৰছ গোলা ডাঙৰীয়াই চাহ বাগিচাৰ প্ৰসংগ উল্লেখ কৰি যোৱাটো বৰ্ষত, যোৱা 5টা বছৰত আমাৰ চৰকাৰখনে প্ৰতিখন চাহ বাগিচালৈ 1 কোটি টকাকৈ সাহায্য প্ৰদান কৰি বাগিচা পথ নিৰ্মাণৰ কাৰণে এটা যুগান্তকাৰী পদক্ষেপ গ্ৰহণ কৰিছিল। পূৰ্বতে এনেদৰে বাগিচাৰ পথ নিৰ্মাণ কৰিবৰ কাৰণে চৰকাৰে ব্যৱস্থা লোৱাৰ কোনো উদাহৰণ নাই। তাৰ কাৰণে আমি চৰকাৰক ধন্যবাদ জনাব লাগিব। আৰু যোৱা সময়ছোৱাত যিসমূহ বাগিচাত 1 কোটি টকাকৈ প্ৰদান কৰিব পৰা নগ'ল বিভিন্ন কাৰণত, সেই বাগিচাসমূহত সেই টকাসমূহ প্ৰদান কৰিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। বিশেষকৈ মোৰ চাবুৱা সমষ্টিটো কেইবাখনো চাহ বাগিচাত এই আঁচনি সম্পূৰ্ণৰূপে কাৰ্যকৰী নহ'ল, কেইবাখনো বাগিচাত 1 কোটি টকাকৈ অনুদান দিবলৈ বাকী থাকি গ'ল। গতিকে সেইখিনি মোকলাই দিবৰ কাৰণে মই বিভাগীয় মন্ত্ৰী মহোদয়ক অনুৰোধ জনাব বিচাৰিছোঁ। আৰু ইয়াৰ লগে লগে আমাৰ PMGSY শিতানত বা এতিয়া নতুনকৈ অসম মালাৰ জৰিয়তে চৰকাৰে যিখিনি কাম কৰিছে, PMGSYৰ জৰিয়তে যিখিনি কাম কৰি থকা হৈছে, সেইখিনি আমি আদৰণি জনাইছোঁ। আৰু অধিক হাৰত যাতে ইয়াক আমি কাম কৰাব পাৰোঁ, আৰু তাৰ লগতে অসম মালাৰ জৰিয়তে যিবিলাক আঁচনি গ্ৰহণ কৰা হৈছে, মই অধিকভাৱে সকলো সমষ্টিতে যদি আঁচনিবিলাক গ্ৰহণ কৰিব পাৰে, তাৰ কাৰণে মই চৰকাৰক অনুৰোধ জনাব বিচাৰিছোঁ। ইয়াৰ লগে লগে আৰু এটা গুৰুত্বপূৰ্ণ পথ যে আমাৰ কামাখ্যা মন্দিৰ, এটা ঐতিহাসিক মন্দিৰ, এই মন্দিৰলৈ দেশ বিদেশৰ পৰ্যটক আহে, নিজৰ মনোকামনা পূৰণ কৰিবৰ কাৰণে আহে, দৰ্শন কৰিবলৈ আহে। গতিকে এই পথটোৰ লগত সংলগ্ন নুনমাটিৰ পৰা মালিগাঁও ৰেল ষ্টেচনলৈকে আমাৰ যিটো ৰেল লাইন আছে, সেই ৰেল লাইনবিলাকৰ যিবিলাক ৰেল গেট, ৰেলবিলাক অনবৰ ৰেল চলি থাকে, ৰেলবিলাক বন্ধ হৈ থাকে। গতিকে ভাবিব নোৱাৰা ধৰণে যান জঁটৰ সৃষ্টি হয়। গতিকে এইবিলাকক পৰ্যায়ক্ৰমে যান জঁটৰ প্ৰতি লক্ষ্য ৰাখি পৰ্যায়ক্ৰমে ফ্লাইঅভাৰ নিৰ্মাণৰ ব্যৱস্থা কৰিবৰ কাৰণে মই আজি মাননীয় উপাধ্যক্ষ মহোদয়ৰ জৰিয়তে সদনক মই অনুৰোধ জনাইছোঁ। অনুৰূপ ধৰণে মাননীয় অধ্যক্ষ মহোদয়, মই যিটো ডিব্ৰুগড় তিনিচুকীয়া জিলা চাবুৱা সমষ্টিক মই প্ৰতিনিধিত্ব কৰিছোঁ, মই মোৰ সমষ্টিৰ কথা মই দুটা থৈ যাব বিচাৰিছোঁ যে চাবুৱা বিধানসভা সমষ্টিটো এটা ঐতিহাসিক সমষ্টি। এই সমষ্টিত ঐতিহাসিক মোমাই তামুলী নামৰ এটা পথ আছে, যিটো পথ আজিৰ কেন্দ্ৰীয় মন্ত্ৰী প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ ঘৰৰ সন্মুখেদি গৈছে। গাতে লাগি আছে ব্ৰহ্মপুত্ৰ নদী।
গতিকে ব্ৰহ্মপুত্ৰই সেই পথটোৰ বহু অংশ গ্ৰাস কৰিছে, তথাপিতো সেই পথটো এতিয়া জীয়াই আছে। সেই পথটো তিনিচুকীয়াৰ পৰা আমাৰ ৰঙাগড়া, চাবুৱা সমষ্টিৰ ৰঙাগড়া হৈ মাননীয় প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ গৃহ সমষ্টিৰ সন্মুখেদি দিনজান সামৰিক চাউনীৰ হৈ লাহোৱাল সমষ্টি, ৰহমৰীয়া, মাইজান, ডিব্ৰুগড়লৈকে, ডিব্ৰুগড় মেডিকেল কলেজলৈকে সেই পথটো আছিল। গতিকে সেই পথটো পুনৰ উদ্ধাৰ কৰিবৰ কাৰণে, পথটো আছে বা নাই বুলি নাই কোৱা, কিন্তু ব্ৰহ্মপুত্ৰই সহায় নিলে বহুত চৰা বেকাবেকিকৈ চলি আছে। সেই পথটো বহলীকৰণ আৰু অতি আধুনিক ব্যৱস্থাৰে পথটো নিৰ্মাণ কৰিবৰ কাৰণে মই চৰকাৰক অনুৰোধ জনাব বিচাৰিছোঁ। মাননীয় অধ্যক্ষ মহোদয়, চাবুৱা বিধানসভা সমষ্টিৰ অন্য এটা গুৰুত্বপূৰ্ণ পথ হাতীয়ালি পথ, যিটো পথ আহোম যুগৰ, সেই সময়ত আহোম ৰজাই আমাৰ স্বৰ্গদেউসকলে আমাৰ ডিব্ৰু চৈখোৱা যি ৰিজাৰ্ভ আছে সেই অঞ্চলৰ পৰা হাতী ধৰি আনিছিল আৰু সেই পথেৰে হাতী আনি গড়গাঁৱলৈকে আনিছিল। গতিকে এটা ঐতিহাসিক পথ, সেই পথটোৰ এটা ঐতিহাসিক গুৰুত্ব আছে। গতিকে সেই পথটোকো বহলীকৰণ আৰু অত্যাধুনিক ৰূপত নিৰ্মাণ কৰিবৰ কাৰণে মই অনুৰোধ জনাব বিচাৰিছোঁ। আৰু এটা খুব গুৰুত্বপূৰ্ণ পথ আছে চাবুৱাত, যিটো পথ কাৰ্জন ৰোড নামেৰে জনাজাত। যেতিয়া লৰ্ড কাৰ্জন গভৰ্ণৰ জেনেৰেল আছিল, তেতিয়া তেখেত চাবুৱা চাহ বাগিচালৈ আহিছিল। গতিকে এতিয়া চাবুৱা যিটো এটা নতুন চাবুৱা যিটো এতিয়া ৰেল ষ্টেচন, সেই ৰেল ষ্টেচনৰ পাছফালৰ পৰা চাবুৱা চাহ বাগিচালৈকে 1.5 কিলোমিটাৰ জোৰা এই পথটো কাৰ্জন পথ নামে জনাজাত। যেতিয়া কাৰ্জন চাহ বাগিচালৈ আহিছিল, সেই পথটোৰে যাওঁতে তেখেতৰ ৰেড কাৰ্পেট দি আদৰণি জনোৱা হৈছিল আৰু সেই সময়ৰ পৰাই পথটো কাৰ্জন ৰোড নামেৰে জনাজাত। কিন্তু পৰৱৰ্তী সময়ত চৰকাৰ সুদৃষ্টি নপৰাৰ কাৰণে বা বিভিন্ন কাৰণত পথটো যিধৰণে গুৰুত্ব পাব লাগিছিল সেইটো গুৰুত্ব পোৱা নাই। মই অনুৰোধ জনাম যে পথটো এটা ঐতিহাসিক পথ, এই পথটো সংৰক্ষণ কৰিব লাগে। আপুনি অলপ হয়, আৰু এটা খুব গুৰুত্বপূৰ্ণ কথা মই ক'ব বিচাৰিছোঁ, মই যিখন চাহ বাগিচাত জন্ম হৈছোঁ, মাউত চাহ বাগিচা, মাউত চাহ বাগিচা সংলগ্ন কৰি জলপনীয়া চাহ বাগিচা। মাউত চাহ বাগিচা তিনিচুকীয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত, এটা অংশ দুলীয়াজান সমষ্টিত। জলপনীয়া চাহ বাগিচা চাবুৱা সমষ্টিৰ অন্তৰ্গত। সেই ব্ৰিটিছ যুগৰ দুখন চাহ বাগিচা। তেতিয়া এটা পথ আছিল, কিন্তু পৰৱৰ্তী সময়ত স্বাধীনতাৰ পিছত ব্ৰিটিছৰ আমোলত সেই পথটোৱেদি জীপো অহা যোৱা কৰিছিল। ব্ৰিটিছ চাহ জীপ লৈ অহা যোৱা কৰিছিল, এখনে জীপ চলিছিল বুলি শুনিবলৈ পোৱা যায়। যে জলপনীয়া বাগানৰ চাহাব আছিলে, মেনেজাৰ আছিলে, তেওঁ জীপ লৈ মাউত বাগানলৈ অহা যোৱা কৰিছিলে। কিন্তু পৰৱৰ্তী সময়ত ভাৰতবৰ্ষ স্বাধীনতা লাভ কৰাৰ পিছত সেই পথটো আজিলৈকে নিৰ্মাণ নহ'ল। সেই পথটো এতিয়া মানুহে খেতি পথাৰ দুইফালে কৰে, কাটি কাটি গৈ এতিয়া গোবাটলৈ পৰিণত হ'ল। সেই পথটোৰ ওপৰত এখন ডাঙৰ দলং আছে, যাতায়াতৰ কাৰণে অসুবিধা হয়। এতিয়া বাঁহৰ হাকুটি ৰাইজ পাৰ হয়। গতিকে মই অনুৰোধ জনাম যে সেই ঐতিহাসিক পথটো পুনৰ উদ্ধাৰ কৰিব লাগে। 3 কিলোমিটাৰ 3.5 কিলোমিটাৰ মুঠ এই সংযোগী পথটো হ'ব। সেই পথটো পুনৰ উদ্ধাৰ কৰি যাতায়াতৰ সুচল কৰিব লাগে। যিটো পথ যাতায়াতৰ সুচল কৰিলে পানীতোলাৰ পৰা টেঙাখাটলৈকে এটা পোনপটীয়া পথ যোগাযোগৰ পথ ৰচনা হ'ব। মাননীয় উপাধ্যক্ষ মহোদয়, মই শেষ কৰিব বিচাৰিছোঁ যে ডিব্ৰুগড় তিনিচুকীয়া জিলা এটা সময়ত মটক ৰাজ্য আছিল। মটক ৰাজ্যৰ ঐতিহাসিক যি পথ, ৰঙাগড় আলি পথ, গোধা আলি পথ, ৰাজগড় আলি পথ, ভগীৰথ গোহাঁই পথ, গুণনাথ বৰবৰা পথ, প্লিজ কনক্লুড, হয়, চাউলদহ পুখুৰী ৰাজকায়ং পথ, এই পথকেইটা পুনৰ উদ্ধাৰ কৰিব লাগে আৰু পুনৰ নিৰ্মাণৰ ব্যৱস্থা কৰি ঐতিহাসিক পথকেইটা সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰিবৰ কাৰণে মই অনুৰোধ জনাব বিচাৰিছোঁ। আৰু মাননীয় উপাধ্যক্ষ মহোদয়, ইয়াৰ জৰিয়তে মই মাননীয় বিৰোধী পক্ষৰ সদস্যসকলক তেওঁলোকে যিটো কাটমোচন আনিছে এইটো উঠাই ল'বলৈ মই অনুৰোধ কৰিছোঁ আৰু তাৰ বিপৰীতে তেওঁলোকক ইয়াৰ বাবে নিৰ্ধাৰিত কৰা যি পুঁজি তাক দ্বিগুণ কৰিবৰ কাৰণে তেওঁলোকে দাবী জনাবলৈ মই অনুৰোধ জনাইছোঁ। ধন্যবাদ। আৰু নাই, হাতে পাছে 15 হৈ গ'ল। স্যার 1 মিনিট পয়েন্ট অফ অর্ডার স্যার। পইণ্ট অফ অৰ্ডাৰ এতিয়া নাই হ'ব না স্যার এইটো রিলেটেড আপুনি পইণ্ট অফ অৰ্ডাৰটো পঢ়ি লওক। প্লিজ চিট ডাউন। দলগুলোর উপর আলোচনা চলি আছে। আপুনি বহক প্লিজ। গেলারির বিধায়কসকলে নাই, প্লিজ গেলারি একেবাৰে খালী। ইয়াত কমিশনার, চিফ ইঞ্জিনিয়ার তেওঁলোকে থাকিব লাগে, নহ'লে হ্যাঁ অফিচাৰ ইয়াত নাই। আছে, কমিশনাৰ আছে, কমিশনাৰ দুটা আছে, PWD নেশ্যনেল হাইৱে আছে। নাই, বস্তুবিলাক আগফালে নাথাকিলে পিছফালে থাকিব পাৰে। আপুনি অফিচাৰবিলাকক ইমান ইৰেছপনচিবল কেলে বুলি ভাবিছে? এইখন চৰকাৰে ৰেছপনচিবিলিটি লৈ পেলাই কাম কৰিছে। প্লিজ পিছলৈ আহিব লাগে। আননেচেচাৰী কিয় হিউমেন ক্ৰাই কৰে? দাদা, এই চৰকাৰৰ অফিচাৰ বহুত ৰেছপনচিবল, এটা কৰিব নালাগে। দে কেন হিয়াৰ আমাৰ প্লিজ চাইলেন্স, চাইলেন্স প্লিজ, প্লিজ প্লিজ। হ'ব,
হৈছে এইটো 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 টুটু মেমে কৰি থকা হ'ব নহয় প্লিজ বিধানসভাৰ মৰ্যাদা আপুনি চশমাটো বদলাই লোৱা দেখা পাবা চশমাটো বদলাই প্লিজ প্লিজ এনেকৈ নহয় প্লিজ চাইলেঞ্চ আৰে এনেকৈ নহয় আপোনালোক চবেই মনে মনে এতিয়া AIDF-ৰ টোটেল আছিলে 25 মিনিট 10 মিনিট আপোনালোকৰ গ'ল আৰু 15 মিনিট আছে সুজামুদ্দিন লহকৰ মাননীয় উপাধ্যক্ষ মহোদয় কর্তন প্রস্তাবের সমর্থনে কিছু বলার সুযোগ দেওয়ার জন্য আপনাকে অশেষ ধন্যবাদ মাননীয় উপাধ্যক্ষ মহোদয় সমষ্টিতে আমার আসাম রাজ্যের মধ্যে সবচেয়ে বেশি দরকারি এই পিএমজেএসওয়াই যে রাস্তা প্রধানমন্ত্রী গ্রামীণ সড়ক যোজনা 2001 ইংরেজিতে আরম্ভ হয়েছিল যখন ভারতের প্রধানমন্ত্রী অটল বিহারী বাজপেয়ী ছিলেন সেই সময় বলা হয়েছিল যে ভিলেজে 1000 পপুলেশন থাকবে সেখানে রাস্তা হবে কিন্তু দুঃখের বিষয় যে ভিলেজগুলা রেভিনিউ ভিলেজগুলা কোঅর্ডিনেটর মাধ্যমে ঢুকানো হয় আমার জেলা হাইলাকান্দিতে বেশিরভাগ রেভিনিউ ভিলেজের নামই নেই 16তে আমি বিধায়ক নির্বাচিত হওয়ার পরে দৌড়ঝাঁপ করে দেখি যে কোঅর্ডিনেটের ভিতরে যে ভিলেজ আছে ওইগুলো রাস্তা হবে বাকি ভিলেজে রাস্তা হবে না আজকে আমাদের নতুন বহু বিধায়ক নির্বাচিত হয়ে এসেছেন যদি আজকে 2001 ইংরেজির পরে আজকে 20 বছর হয়ে গেছে যদি আবার নতুনভাবে একটা সার্ভে নেওয়া হয় যেগুলা ভিলেজ বাদ পড়েছে তে প্রত্যেক বিধায়কের সমষ্টিতে প্রধানমন্ত্রী গ্রামীণ সড়ক যোজনার কাজ হবে আমার সমষ্টিতে বহু রাস্তার দরকার কিন্তু প্রধানমন্ত্রী গ্রামীণ সড়ক যোজনা ভিলেজগুলো অন্তর্ভুক্ত না হওয়ার কারণে স্যাংশন পাই না আমার 2006-07 ইংরেজিতে প্যাকেজ 16 নম্বর আর 43 দুইটা প্যাকেজের রাস্তার কাজ আজ পর্যন্ত চলতেছে সম্পূর্ণ হয়নি আমার রাজ্যের মধ্যে সবচেয়ে শ্রেষ্ঠ রাস্তা 16 প্যাকেজের যে কাটলিছড়া ব্লক বাউন্ডারি থেকে জালনাছড়া সেটার 27 কিলোমিটারের মধ্যে এখনো 5 কিলোমিটার অসম্পূর্ণ আমি গত বিধায়ক থাকা অবস্থাতে এই সদনে বারে বারে উত্থাপন করেছি 8 কোটি টাকা স্যাংশন হয়েছিল সেটার কাজ সম্পূর্ণ হয়েছে আর বাকি 5 কিলোমিটার এখনো বাকি ঠিক নন্দগ্রাম এনসি প্যাকেজের 43-তে এখনো 3 কিলোমিটার বাকি যে এই দুটা প্যাকেজের কাজ সম্পূর্ণ করার জন্য আমি অনুরোধ রাখতেছি পিএমজেএসওয়াই ফেজ 1-এ সার্ভে হয়েছিল আমার সমষ্টিতে 5টা রাস্তা ও 2টা ব্রিজ ছিল কিন্তু সেটাও আজ পর্যন্ত স্যাংশন আসেনি আমি একটি প্রশ্ন করেছিলাম এইবার সদনে উত্তরে পেয়েছি যে ভারত সরকারের আওতাধীন আছে আমি অনুরোধ রাখছি আমার মাননীয় মুখ্যমন্ত্রী কাছে যে ডাবল ইঞ্জিনের সরকার আসামেও বিজেপি দিল্লিতেও বিজেপি দৌড়ঝাঁপ করে যদি এইগুলা নিয়ে আনা হয় তাহলে আমাদের এই আমার সমষ্টি 7টা কাজ হবে বাকি আসাম রাজ্যের বিভিন্ন সমষ্টিতে বাকি আছে সেগুলো হবে পিএমজেএসওয়াই 3-তে যে বেস 2-তে আমার এখানে একটি রাস্তা স্যাংশন হয়নি এই যে যেটা স্যাংশন হয়নি আমি অনুরোধ রাখছি যে কি কারণে হয় না প্রত্যেকটি সমষ্টিতে হয় কিন্তু আমার সমষ্টি বাদ যায় আজকে বহুদিন থেকে আমার আসাম মিজোরাম সমস্যা চলছে এখানে আমাদের উপাধ্যক্ষ মহোদয় গিয়েছিলেন স্পিকার আমিও গিয়েছিলাম যে আমার আসাম মিজোরাম সমস্যার মেইন কারণ হচ্ছে আমাদের বরাক ভ্যালিতে 162 কিলোমিটার আসাম মিজোরাম সীমান্ত কিলোমিটার হিসাবে তার মধ্যে আমার কাটলিছড়াতে 100 রাতাবাড়ি
পাথারকান্দি দোলাই যদি এই বর্ডার এরিয়ায় রাস্তা নির্মাণ করা না হয় তাহলে আমাদের জমি যা গেছে আরও যাবে। আমি আমার সমষ্টিতে 7-8টা রাস্তার দরকার, ব্রিজের দরকার, এগুলা যেন অতি সত্বর করা হয়, তাহলে আমার এই সীমান্ত এরিয়া সুরক্ষিত থাকবে। আমার সমষ্টিতে গত সময়ে কিছু ছোট ছোট ব্রিজ হয়েছে, কিন্তু 3টা বড় ব্রিজের দরকার, যেগুলা 3বার মেজারমেন্টও করা হয়েছে, আধিকারিকরা গিয়েছেন, কিন্তু আমি স্যাংশন পাইনি। লালাচড়াতে একটু সেতুর দরকার, যেটা প্রধানমন্ত্রী গ্রামীণ সড়ক যোজনা দুদিকে আছে, আবদুল্লাপুর থেকে লালাচড়া, ভিলাইপুর থেকে পাইছেন, কিন্তু মধ্যখানে ব্রিজ নেই। এই ব্রিজটা যেটা আমাদের এটা স্টেট রোড আসাম মিজোরাম, সেই রোডের মধ্যখানে ব্রিজ নেই। ফেজ 1-এ সার্ভে হয়েছিল, কিন্তু আজ পর্যন্ত সেটা স্যাংশন হয়নি। সুকামুদ্দিন ডাঙরিয়া, আপনার সময় শেষ হয়েছে, রূপাচড়া কনক্লুড করে। একটি ব্রিজের দরকার, ঠিক কারিছড়াতে একটি ব্রিজের দরকার। এই ব্রিজগুলা যেন এইবার নতুন কিছু প্রকল্প নেওয়া হয়, যে বড় বড় ব্রিজ যেগুলা আমাদের করা সম্ভব হয়। ধন্যবাদ। নেক্সট স্পিকার অখিল গগৈ, 5 মিনিট। মাননীয় উপাধ্যক্ষ মহোদয়, মোৰ যিহেতু সময় কম, খুব পোনপটীয়াকৈ কম। পথ মানে আমি জানো যে এইটো এটা সামাজিক সুচলতা, ছ'চিয়েল কনভেনিয়েন্স। পথে অৰ্থনীতিৰ মৌলিক ৰূপান্তৰ কৰে, ইকনমিক ট্ৰেন্সফৰ্মেশ্যন আনে, পথে আনে অৰ্থনৈতিক প্ৰাণচঞ্চলতা, ইকনমিক ভাইব্ৰেণ্ট। গতিকে PWD ডিপাৰ্টমেণ্টটো এইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ ডিপাৰ্টমেণ্ট। ই অৰ্থনীতি বিকাশৰ এটা মূল চালিকা শক্তি। মোৰ দ্বিতীয় কথাটো ক'বলগীয়া হ'ল যে মই আগতেও কৈ আছোঁ, প্ৰত্যেকটো যেতিয়াই ক'বলৈ সুযোগ পাইছোঁ বা বাহিৰতো কৈছোঁ, মন্ত্ৰীসকলক লগ পাওঁতেও কৈছোঁ যে প্ৰত্যেকটো ডিপাৰ্টমেণ্টৰ এটা ভিজন থাকিব লাগে, প্ৰত্যেকটো ডিপাৰ্টমেণ্টৰ কাম কৰাৰ এটা ৰোড মেপ থাকিব লাগে। যেনেকৈ ধৰক আজি PWD ডিপাৰ্টমেণ্টৰ নেশ্যনেল হাইৱেৰ লগত ষ্টেট হাইৱেৰ সংযোগ, ষ্টেট হাইৱেৰ লগত PWD পথবিলাকৰ সংযোগ, PWD পথৰ লগত গাঁৱৰ পথৰ সংযোগ, গাঁৱৰ পথৰ লগত চুবুৰীৰ পথৰ সংযোগ, আৰু চুবুৰী পথৰ লগত গো বাটৰ সংযোগ। ইয়াৰ এটা ৰোড মেপ মই ভাবোঁ যে প্ৰত্যেক এক্সিকিউটিভ ইঞ্জিনিয়াৰৰ অফিচত এটা ডিজিটেল মেপ থকা দৰকাৰ, আৰু অসম চৰকাৰ আৰু মন্ত্ৰীৰ হাততো তাৰ সম্পূৰ্ণৰূপে এটা বুক থকা দৰকাৰ, যে অসমত কিমান পথ আছে, কিমান কিলোমিটাৰ আছে, কোনটো কেতিয়া বনাব লাগিব, কেনেকুৱাকৈ বনাব লাগিব, তাৰ ইকনমিক ফেৰিবিলাক কেনেকুৱা ধৰণৰ, এই আটাইবিলাকৰ মই ভাবোঁ যে এটা ভিজন আৰু ৰোড মেপ থকা দৰকাৰ। আৰু মই এতিয়ালৈকে লোক নিৰ্মাণ বিভাগৰ সেই ভিজন দেখা নাই, আৰু সেইকাৰণে আজিৰ এই বক্তব্যৰ জৰিয়তে মই সেই ভিজন গ্ৰহণ কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। 3 নম্বৰ, কেৱল ভিজন থাকিলে নহ'ব, ভিজনৰ কাৰণে লাগিব, গোটেই ভিজনটো ৰূপায়িত কৰিবৰ কাৰণে লাগিব সঠিক গৱেষণা। গতিকে মই ভাবোঁ যে PWD ডিপাৰ্টমেণ্টৰ যিটো ৰিচাৰ্চ উইং, সেইটো যথেষ্ট পৰিমাণে দুৰ্বল, আৰু সেইকাৰণে এই ৰিচাৰ্চ উইংটোক শক্তিশালী কৰাটো অত্যন্ত গুৰুত্বপূৰ্ণ। আমি দেখিবলৈ পাইছোঁ যে অসমৰ ক'ৰবাত ধেমাজিৰ নিচিনা ঠাইত একেবাৰে বালিৰে পথ নিৰ্মাণ কৰিবলগীয়া হয়, বান বিধ্বস্ত পথ আছে, সমতলৰ পথ গোটেই অসমত আছে, আৰু একেটা সময়তে কাৰ্বি আংলং বা উত্তৰ কাছাৰৰ পথবিলাক আকৌ একেবাৰে পাহাৰৰ ৰাস্তা। গতিকে এই সমস্ত ৰাস্তা বেলেগ কোনো ৰাজ্যতে চাগে এনেকুৱা ধৰণৰ ডাইভাৰ্চিটি নাই। মই ভাবোঁ যে ইয়াৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণভাৱে আমি লোক নিৰ্মাণ বিভাগৰ ৰিচাৰ্চ উইংটোক শক্তিশালী কৰাটো অত্যন্ত গুৰুত্বপূৰ্ণ। তো তাৰ পাছত মই ক'ব খুজিছোঁ যে অসমত এতিয়া নেশ্যনেল হাইৱেবিলাকত 7খন টোল গেট তৈয়াৰ কৰা হৈছে। বিজেপি চৰকাৰ অহাৰ লগে লগে অসমত টোল গেট আৰম্ভ হৈ গ'ল। অৰ্ধসমাপ্ত পথত টোল গেট নিৰ্মাণ কৰা হৈছে, আৰু টোল গেটত সদায় গুণ্ডাকৰৰ বা টোল গেটত গুণ্ডাগিৰি সদায় আমি বাতৰি কাগজত বা সংবাদ মাধ্যমত পঢ়ি আহিছোঁ। গতিকে মোৰ এই বক্তব্যৰ জৰিয়তে মই দাবী উত্থাপন কৰিছোঁ যে অসমৰ সকলো টোল গেট সম্পূৰ্ণ পথ নিৰ্মাণ নোহোৱা পৰ্যন্ত বন্ধ হ'ব লাগে। উপাধ্যক্ষ মহোদয়, মই অনুৰোধ জনাওঁ যে এই কথাটো চৰকাৰে গুৰুত্ব দিব লাগে।
পঞ্চমতে মই ক'ব খুজিছোঁ, উপাধ্যক্ষ মহোদয় মোৰ সময় কাটি দিছে, এখেতসকলে মোক এক্সট্ৰা সময় দিব লাগিব। এখেতসকলে হুলস্থুল কৰিছে, উপাধ্যক্ষ মহোদয় মোক আৰু এক্সট্ৰা সময় দিব লাগিব। প্লিজ প্লিজ আপুনি এইটো আপুনি হিচাপৰ ভিতৰত ৰাখক। প্লিজ প্লিজ পঞ্চমতে প্লিজ ক'ব দিয়ক। পঞ্চমতে উপাধ্যক্ষ মহোদয়, মই ভাবোঁ যে আমাৰ অসমখন হিষ্টৰিকেলি কেইটামান ক্ষেত্ৰত মই ভাবোঁ যে আজি অসমক 1 নম্বৰ ৰাজ্য কৰাৰ কথা কৈছে। অসম গোটেই মই ৰিজাৰ্ভ বেংকৰ গোটেই ডকুমেণ্টবিলাক চাইছিলোঁ আৰু চাওঁতে দেখিছিলোঁ যে অসম আচলতে এটা ক্ষেত্ৰতে এতিয়ালৈকে 5 নম্বৰ ৰাজ্য হৈ আছে। এটা ক্ষেত্ৰতে 5খন ৰাজ্যৰ ভিতৰত পৰিছে, সেইটো হ'ল ৰোড শ্ব'ত। আমাৰ ৰোড শ্ব'ৰ ক্ষেত্ৰত আপোনালোকে যদি চায় তো সেইটো কিন্তু তাৰ কাৰণে বিজেপি চৰকাৰ তাৰ কাৰণে প্ৰশংসাৰ পাত্ৰ নহয়, এইটো হিষ্টৰিকেলি হৈছে। আপুনি নেশ্যনেল হাইৱেৰ ক্ষেত্ৰতো দেখে, যদি চায় নেশ্যনেল হাইৱেৰ ক্ষেত্ৰত অসম গোটেই ভাৰতবৰ্ষৰ ভিতৰত 11 নম্বৰ ৰাজ্য। তো আপোনাৰ ৰোড শ্ব'ৰ ক্ষেত্ৰত সামগ্ৰিকভাৱে পথৰ ক্ষেত্ৰত অসম গোটেই ভাৰতবৰ্ষৰ ভিতৰত 5ম ৰাজ্য, ওপৰৰ পিনৰ পৰা দেই, ভাল এইটো ৰিজাল্ট। আৰু ষ্টেট হাইৱেৰ ক্ষেত্ৰত অসম 16 নম্বৰ ৰাজ্য। তো এইটো বিজেপিয়ে কৰা নাই, এইটো হিষ্টৰিকেলি কৈছে, হিষ্টৰিকেলি। তাৰ কাৰণ যদি ক'ব লাগে মই গোটেই কথাখিনি কৈ যাব পাৰিম হিষ্টৰিকেলি। আপুনি কৈ থাকক। কিন্তু একেটা সময়তে মই এই কথাটো ক'ব খুজিছোঁ যে আজি গোলাঘাটৰ প্লিজ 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 ক'ব দিয়ক। 1 মিনিট প্লিজ, 1 মিনিট আছে, ক'ব দিয়ক। টাইম বঢ়াই দিয়ক, 1 মিনিট আছে, ক'ব দিয়ক, ডিষ্টাৰ্ব নকৰিব। 1 মিনিট নহয়, মোক আৰু 4 মিনিট দিব লাগিব, এইটো গোটেই সময় খাই দিছে আপোনাক টটেলে 5 মিনিট কেনেকৈ আৰু নহয়। অধ্যক্ষ মহোদয়, টাইম নাই বেচেৰা, মোক ক'ব দিয়ক। অধ্যক্ষ মহোদয়, মই ক'ব খুজিছোঁ যে আজি গোলাঘাট সমষ্টিটোৰ পথ যথেষ্ট পৰিমাণে উন্নত, কিন্তু মোৰ শিৱসাগৰ সমষ্টিৰ পথ যদি আপুনি চায়, ইমান বেয়া পথ যে এইটো ভাবি আপুনি আচৰিত হ'ব যে ইমান ওচৰতে শিৱসাগৰ ইমান বেয়া পথ কেনেকৈ আছে। গতিকে মই আশা কৰোঁ যে এই বৈষম্য বন্ধ হ'ব লাগে আৰু মোৰ শিৱসাগৰ সমষ্টিৰ উন্নয়ন মুখ্যমন্ত্ৰীৰ সমষ্টিৰ সমানে হ'ব লাগিব। এইটো আমাৰ প্ৰত্যেকজন বিধায়কৰ এইটো দাবী হোৱা উচিত। তো প্লিজ আপোনালোকে অধ্যক্ষ মহোদয় আমাক ক'বলৈ দিব নে নেকি? প্লিজ চাইলেন্স। অধ্যক্ষ মহোদয়, আপুনি বহুত বাৰে বাৰে উঠি আছে কিন্তু ক'ব দিয়ক। প্লিজ চিট ডাউন, নট লাইক দিছ, প্লিজ প্লিজ চিট ডাউন। আৰু আপুনি বাৰে বাৰে উঠি আছে, প্লিজ চিট ডাউন। কওক, তেওঁ কথা কৈছে, আপোনালোক বাৰে বাৰে উঠিবলৈ কি আছে? অধ্যক্ষ মহোদয়, আমাৰ ডিপাৰ্টমেণ্টটোৰ মূল যিকেইটা সমস্যা, সেই সমস্যাৰ ভিতৰত প্ৰথম সমস্যাটো হ'ল ডিপাৰ্টমেণ্টটোৰ পৰ্যাপ্ত আঁচনি নাই আৰু পৰ্যাপ্ত পুঁজি নাই। তো ডোন্ট প্ৰম, প্লিজ ডোন্ট প্ৰম। আপোনালোকৰ টাইমত ক'ব। মোক যদি তাৰ উদাহৰণ দিবলৈ কয়, এতিয়া দেখিবলৈ পাব যে SOPD উপাধ্যক্ষ মহোদয়, আপোনালোকে কুৱেশ্যন নকৰিব না। উপাধ্যক্ষ মহোদয়, তেখেত একমাত্ৰ বিধায়ক, তেখেতৰ পাৰ্টীৰ বেলেগ সময় নাই, পাৰ্টীৰ টাইম কাটি দিয়ে। আকৌ উঠিছে বস্তুটো আপোনালোকে চাওক, টাইম শেষ হৈ যাব। মুখ্যমন্ত্ৰী ডাঙৰীয়া যেতিয়া ৰিপ্লাই দিব আহিব, কোনে কথা ক'ব নাপাব আৰু। আজি কেন্দ্ৰীয় চৰকাৰৰ আঁচনি যদি চাওঁ যে CRF আৰু NLCPR আছে, এই দুটাত এতিয়া পৰ্যাপ্ত পুঁজিৰ অভাৱ। কেৱল কেন্দ্ৰীয় চৰকাৰৰ এটা পুঁজিয়ে চলি আছে। গতিকে এই মুহূৰ্তত মই মুখ্যমন্ত্ৰী চৰকাৰক আহ্বান জনাইছোঁ যাতে এইটো হ'ব লাগে। অসুবিধা নাই, মোক কথাটো ক'বলৈকে নিদিলে। উপাধ্যক্ষ মহোদয়, মোক কথাকেইটা ক'বলৈ দিব লাগে। সম্পূৰ্ণৰূপে এতিয়া ঠিকাদাৰৰ অধীনত চলি আছে। কেইজনমান মাত্ৰ 5-6জনমান ঠিকাদাৰে গোটেই ডিপাৰ্টমেণ্টটো চলায়। সিংঘি নামৰ গৌতম কনষ্ট্ৰাকশ্যনৰ অনুপম শৰ্মা, অনিল দাস আৰু আনন্দ জৈনৰ নিচিনা কেইজনমান ঠিকাদাৰে মাত্ৰ গোটেই ডিপাৰ্টমেণ্ট চলাইছে। কথাটো ক'ব খুজিছোঁ, উপাধ্যক্ষ মহোদয়, এই ডিপাৰ্টমেণ্টটোৰ উন্নয়নৰ আটাইতকৈ ডাঙৰ বাধাটো হ'ল এই ডিপাৰ্টমেণ্টটোৰ ইয়াৰ আগৰ যিজন মন্ত্ৰী আছিলে পৰিমল শুক্লবৈদ্য থকালৈকে
ইয়াত নিকাভাৱে আছিলে, কিন্তু যেতিয়াই নতুন গড় কাপ্তানী মন্ত্ৰী আহিলে লগে লগে 2% কমিশ্যন লোৱা কাম আৰম্ভ হ'ল, অবৈধ কমিশ্যন লোৱা কাম আৰম্ভ হ'ল। আৰু এতিয়া 3% প্ৰমাণ আছে এইটো দিয়ক, তাৰ ওপৰত একশ্যন হ'ব। বিধানসভাত আপুনি এভিডেন্স লৈ পেলাই কথাটো ক'ব। প্লিজ কনক্লুড, প্লিজ কনক্লুড, প্লিজ কনক্লুড, প্লিজ কনক্লুড। প্লিজ কনক্লুড, প্লিজ কনক্লুড, প্লিজ কনক্লুড হ'ব লাগে, প্লিজ। থেংক ইউ। যোৱা পৰহি এগৰাকী বিধায়কে কৈছে শিৱসাগৰত কমিশ্যন ৰাইজ আৰম্ভ হৈয়ে গৈছে, কৈছে আপুনি 10 কোটি টকা ডিমাণ্ড কৰিছিলে। আপোনাৰ বহুত অভিযোগ আছে আমি উপাধ্যক্ষ মহোদয় চিবিআই এনকোৱাৰী লাগে, চিবিআই অলপ টাইম বঢ়াই, 1 মিনিট টাইমটো নষ্ট কৰি অলপ বঢ়াই দিয়ক টাইম, 1 মিনিট প্লিজ। চিবিআই এনকোৱাৰী লাগে, চিবিআই এনকোৱাৰী লাগে। আপোনাৰ বিৰুদ্ধে চিবিআই এনকোৱাৰী দিব লাগিব। মাটিৰ কিমান কমিশ্যন লাগিব, কি কি হৈ আছে সকলোৱে জানে। প্লিজ প্লিজ প্লিজ, এতিয়া আপুনি এটা গুৰুত্বৰ অভিযোগ আনিছে 2% কমিশ্যন লৈ বুলি। আপোনাৰ প্লিজ প্লিজ কথাখিনি প্লিজ বক, আপুনি এইটো এভিডেন্সটো প্ৰুফ দিব পাৰিব নেকি? হয়, মই চিবিআই তদন্ত কৰি থাকে। সি নিউজ পেপাৰত অহাৰ কাৰণে সদায় মানে সদনত মিছগাইড কৰি থাকে, ইয়াৰ এগেইনষ্টত একশ্যন ল'ব লাগে। প্লিজ চেট ডাউন, আপুনি বহুত ক'লে হ'ল, বক হ'ব হ'ব বক, প্লিজ প্লিজ প্লিজ। আপুনি বহুত সময় পালে, এইটো ডিছকাশ্যন হৈছে ইমান ভাল এটা টপিকৰ ওপৰত। অসমৰ ৰাস্তা ঘাট দলং নিৰ্মাণৰ কাৰণে, আৰু আপোনালোকে এই বস্তুবিলাক ক'ব লাগে নিজৰ সমষ্টিৰ যিখিনি প্ৰয়োজন। এইটো এটা বিধানসভাৰ জেগাত য'ত আপুনি কৈ পেলাই আপোনাৰ সমষ্টিৰ কাৰণে কাম লৈ যাব পাৰে, আৰু এই কথাবিলাক এৰি পেলাই ক'ত ক'ত কথা উলিয়াই আছে আপোনালোকে প্ৰমাণ থাকে নাথাকে এইবিলাক কথা। প্লিজ আপোনালোকে নিজৰ নিজৰ সমষ্টিৰ কথা চবেই চিন্তা কৰক, আৰু মন্ত্ৰীসকলে সকলো সমষ্টিৰ কথা চিন্তা কৰিব। নন্দিয়া বাইদেউ, উপাধ্যক্ষ মহোদয়, প্লিজ চিট ডাউন। এনেকে নহয়, প্লিজ প্লিজ চিট ডাউন, প্লিজ। মাননীয় উপাধ্যক্ষ মহোদয়, PWD বিভাগৰ ৰোডছ এণ্ড ব্ৰিজেছ এখেতসকলে এনেকে কমেণ্ট কৰি থাকে। এগৰাকী মহিলা কমেণ্ট কৰি আছে। আচ্ছা, মাননীয় উপাধ্যক্ষ মহোদয়, আমি কিয় শুনো? আপুনি বক্তৃতা আপোনালোকে এগৰাকী মহিলা বিধায়কৰ কথা ক'ব গৈছে, আপোনালোকে সন্মান কৰা উচিত। মহিলাৰ প্ৰতি সন্মান আপোনালোকে থকা উচিত। প্লিজ চাইলেন্স, কোনো কথা নক'ব, বাইদেউৰ কথা কওক প্লিজ। আপুনি তেতিয়াহ'লে আমাৰ PWD বিভাগৰ ছাপ্লিমেণ্টাৰী ডিমাণ্ডৰ ওপৰত আমাৰ দলৰ ফালৰ পৰা যি কৰ্তন প্ৰস্তাৱ আহিছে, সেই কৰ্তন প্ৰস্তাৱৰ সমৰ্থনত মই দুআষাৰ ক'ব বিচাৰিছোঁ। মাননীয় অধ্যক্ষ মহোদয়, যিটো ছাপ্লিমেণ্টাৰী ডিমাণ্ড আহিছে, সেই ডিমাণ্ডটো যিটো 200 কোটি টকা, সেই টকাটো এমেণ্ডমেণ্ট কাম ৰোড যিটো কনষ্ট্ৰাকশ্যনৰ কাম হ'ব,
সেই কামটো ক্ষেত্ৰত যিখিনি টকা ইয়াত আজি আলোচনা চলিছে, যদিওবা আমি আমাৰ ফালৰ পৰা কৰ্তন প্ৰস্তাৱ আনিছোঁ, কিন্তু এইখিনি কাম কৰাৰ কাৰণে বিভাগক আৰু ইয়াতকৈ বহুত পুঁজিৰ প্ৰয়োজন আছে। তথাপিও যিহেতু এটা এটা পৰম্পৰাটো ৰক্ষা কৰি আমি PWD বিভাগৰ ওপৰত যিহেতু কৰ্তন প্ৰস্তাৱৰ জৰিয়তে দুআষাৰ কোৱাৰ সুযোগ পাওঁ, আমি এই বিভাগৰ বিভিন্ন আঁচনিৰ ওপৰত যিবিলাক আখোৱা, যিবিলাক সমস্যা আমাৰ দৃষ্টিগোচৰ হয়, সেই কথাবিলাক আমি নহয় এনেকে আহি পেলাই কথা পাতাটো। অখিল, এজ পাৰ ৰুল এনেকে আহি কথা পাতিব নোৱাৰে। অখিল, সদনখন ভালকে চলিবলৈ দিয়ক। অলপ চাইডৰ পৰা কেনেকে নহ'ব, কেনেকে হ'ব? আহি পেলাই বহি পেলাই ভালকে কথা পাতক। এনেকে থিয় হৈ কথা পাতিব নোৱাৰিব নহয়। এতিয়া আমি চব এনেকে নোৱাৰিব নহয়। অধ্যক্ষ মহোদয়, ৰুলছ এণ্ড প্ৰচিডিউৰ আপোনাৰ ইয়াতে খালী হৈ যায়। উকিল চাহাব আহি যাওক। আমি আমাৰ কথা কোৱাৰ সুযোগখিনি পাম নে নাপাম ছাৰ? ইয়াতে কি এটা পৰিৱেশ হৈছে? কিয় সুযোগ নাপাব? কৈ থাকক। অধ্যক্ষ মহোদয় ৰুলে কৈছে, আৰম্ভ কৰিছোঁ। কৈ থাকক। আমি ৰুলে কৈছে approach the CI personally in the house. আপোনাক কেনেকে পাৰ্চনেলি এপ্ৰ'চ কৰে? He may send seat to the officers at the table if necessary. তো আপোনাকো তাত যায়গৈ, তেনেকে যায়গৈ, সেইটোতো তেনেকে হ'ব নহয়। অন্য কোনেও তেতিয়াহ'লে মন্ত্ৰীৰ ওচৰলৈ বহক নোৱাৰে। বহক, এইটো কাজিয়া কৰা নহয়। তাৰপিছত এপ্ৰ'চ কৰিব নোৱাৰে তেনেকে এজন এগৰাকী। যোৱাকালি পৰহি আপোনালোকেও গৈছিলে। বহা বহা, নাই বহা। ভাল কথা, ভাল কথা। আমি কৈছো বেলেগ কথা পাতিছে, আমিতো শুনা নাই তেওঁ কি দিছে। বহক। শুনক সন্মানীয় সদস্য, ভালে মই সেইখিনি চাই আছিলোঁ, মই ভালেই পাইছোঁ আজি এইখিনি কথা মানে সদনত উত্থাপন হোৱাটো। একচুৱেলি যেতিয়া সদনত এটা ডিছকাশ্যন চলি থাকে, তেতিয়া ডিছকাশ্যনত যিজনে কথা কৈ থাকে তাৰ ওচৰত কোনো সদস্য যাব নালাগে। ইভেন যিজনে কৈ থাকে তাৰ লগত চিটত থকা মানুহজনক কৈ থকা সময়ত তেওঁৰ আসনত আহিব নালাগে, যাহাতে তেওঁ মানে অন্য এটা কিবাত নুভোগে। এইটো হ'ল নিয়ম। গতিকে যেতিয়া ডিছকাশ্যন হৈ থাকে তেতিয়া কাকো ডিষ্টাৰ্ব দিব নাপায়। আৰু কিবা এটা কথা ঠিক আছে, দূৰত আছে, ছাইডেদি আহি ফালে কিবা কৰি যাব পাৰিব, সেইটো চবে কৰি আছে। কিন্তু আজি ভালেই হ'ল, আজিৰ পৰা কৰিব নাই। যেনেকৈ কমলক্ষেতো সদায় ইফালে অহা যোৱা কৰি থাকে, তাতে বহি থাকে, ঠিক আছে। তো আজিৰ কথাটো কংগ্ৰেছৰ বহুত বিধায়ক এফালে বহিয়ে থাকে অনবৰতে। সেইকাৰণে হৈ গ'ল, আজি হৈ গ'ল, আজি হৈ গ'ল। বহি কেনে ভালকে কথা পাতো, নন্দিতা ভালকে কথা পাতো ছাৰ। যিহেতু হ'ব নালাগে এই কথাটো লোকক দেখুৱাই এতিয়া সন্মানীয় সদস্যই কথা কৈ আছে। অধ্যক্ষ মহোদয়, অধ্যক্ষ মহোদয়, টাইমৰ কথাটো বাদ দিয়া, আগতে কথাটো ভুল বাৰ্তা যাব। অধ্যক্ষ মহোদয়, এইটো ভুল বাৰ্তা যাব। অখিল গগৈ, PMGSY ক্ষেত্ৰত মাননীয় অধ্যক্ষ মহোদয়, PMGSY ক্ষেত্ৰত আমি কিছু সমস্যা দেখা পাওঁ। PMGSY এটা খুব ভাল স্কিম, আৰু এই PMGSY দ্বাৰাই আমি গাঁৱৰ ৰাস্তাবিলাক নিৰ্মাণ কৰিব পাৰোঁ। কাৰণ চেণ্ট্ৰেলৰ পৰা বেছি যদি ফাণ্ড আহে ৰোডছ এণ্ড ব্ৰিজেছৰ ক্ষেত্ৰত, সেইটো PMGSYতে আহে। অধ্যক্ষ মহোদয়, আমাৰ অসমখন জিঅ'গ্ৰাফিকেলি আমি যদি গুজৰাট, ৰাজস্থান বা অন্যান্য ৰাজ্যৰ লগত তুলনা কৰোঁ, তো আমাৰ যিটো পৰিৱেশ, যিটো এটমছফিয়াৰ, যিটো ক্লাইমেট, সেই ৰাজ্যবিলাকৰ লগত নিমিলে। কিন্তু PMGSY ক্ষেত্ৰত যিবোৰ গাইডলাইন, সেই গাইডলাইন বা যিবোৰ মডেল এষ্টিমেট থাকে বা এষ্টিমেটৰ যিবিলাক পইচা হেড থাকে, সেইবিলাকৰ ক্ষেত্ৰত আমাৰ ইয়াত অলপমান ছাৰ ব্যতিক্ৰম হ'বই লাগিব। বিশেষভাৱে মই ছাৰ কওঁ, যিহেতু আমাৰ অসমখন ফ্লাড এফেক্টেড এৰিয়া, আমাৰ বহুতবোৰ ৰাস্তা প্ৰত্যেকবাৰ বছৰ এবাৰ দুবাৰ তিনিবাৰ বানপানী আহি এই ৰাস্তাবিলাক আমাৰ নষ্ট কৰি পেলায়। কিন্তু PMGSY ৰাস্তা যেতিয়া ছাৰ চেংচন হয়, টেণ্ডাৰ হয়, যেতিয়া ঠিকাদাৰজনে ৰাস্তাটো বনাবলৈ যায়, তেতিয়া ৰাইজৰ মাজত এটা বিৰাট হুলস্থুল লাগে। কাৰণটো কি, ঠিকাদাৰক কামটো কৰিব দিব নিবিচাৰে। তেওঁলোকৰ ডিমাণ্ড কি ৰাইজৰ, যে এই ৰাস্তাটোত তুমি মাটি আগতে পেলাব লাগিব, ৰাস্তাখন বহুত তলত আছে, বানপানীয়ে ৰাস্তাটো ভাঙি লৈ গৈছে, তুমি ইয়াতে মাটি পেলোৱা, তাৰপিছতে আমি কাম কৰিবলৈ দিম। তেনেধৰণৰ ঘটনা আমাৰ বহুতবোৰ ছাৰ ঘটি থাকে। আৰু এইটো মই আপোনাক জনাম, মোৰ লাষ্টত এনেকুৱা এটা ঘটনা ঘটিল যে মোৰ MLA ফাণ্ডৰ পৰা
ডেপুটি কমিশনাৰৰ লগত কথা পাতি PMGSY ৰাস্তা বনাবৰ কাৰণে পাব্লিকৰ গণ্ডগোলখিনি মাৰিবৰ কাৰণে মই 5 লাখ টকা দিব লগা হ'ল। এইটো এটা স্যাৰ উদাহৰণে। সেইকাৰণে স্যাৰ PMGSY ক্ষেত্ৰত এইটো গাইডলাইনটো আমাৰ অসমৰ ক্ষেত্ৰত যেহেতু আমি এটা আমাৰ ইয়াতে ফ্লাড এৰিয়া আমাৰ ইয়াতে মাটিৰ যিটো প্ৰয়োজনীয়তা এষ্টিমেটত যেহেতু কম থাকে সেইটো আমাৰ মাটিৰ পাৰ্চেণ্টেজটো আমাৰ ইয়াত বঢ়াব লাগে। বাকি স্যাৰ PMGSY ক্ষেত্ৰত আগতে যিবিলাক ৰাস্তাবিলাক বনাইছিলে আমি জানিছিলোঁ যে PMGSY আহিলে মানে ৰাস্তা হ'ব। গভৰ্ণমেণ্ট চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা এটা টকা এলটমেণ্ট হয়, টকা অহাৰ লগে লগে ডিপাৰ্টমেণ্টে ৰাস্তা বনায়, এটা সৰলীকৰণ নিয়ম আছিলে। কিন্তু এতিয়া যিখিনি গাইডলাইন হৈছে যে PMGSY ক্ষেত্ৰত পেভমেণ্ট কণ্ডিশ্যন ইণ্ডেক্স বুলি এটা বস্তু আহিছে, যে পেভমেণ্ট কণ্ডিশ্যন ইণ্ডেক্স, যিটো কাৰণে কি হ'ল ৰাস্তাটোৰ এটা মাৰ্কিং কৰা হৈছে যে 1ৰ পৰা ওপৰলৈ গৈ থাকিলে ৰাস্তাটোৰ কণ্ডিশ্যন ভাল। মানে এটা ৰাস্তা যদি ক'ৰবাত খুব বেয়া হৈছে, ক'ৰবাত যদি এটা ৰাস্তা বেয়া হ'লে 1 আৰু যদি ক'ৰবাত অকণমান গৈ ভাল 3 হৈছে, সেই এভাৰেজ লেভেলটো ধৰা হয়। তাৰমানে 3টো ধৰা হয়, 1টো ধৰা নহয়, যাৰ ফলত কি হয় ক'ৰবাত যদি খুব বেয়া হৈছে যিহেতু এভাৰেজ লেভেলটো 3 ধৰিছে সেই ৰাস্তাটো সেইবাৰ বাদ পৰি যায়। তেনেধৰণৰ আমাৰ ছাৰ সকলোৰে সমষ্টিতে এটাই হ'ব যে আমাৰ বহুত বেয়া ৰাস্তা যিবিলাক ৰাস্তাত ক'ৰবাত গাঁত হৈ গ'ল, মানুহ এক্সিডেণ্ট হ'ল আৰু ক'ৰবাত হয়তো অলপ ভালে আছে, সেই ৰাস্তাবিলাকো গাইডলাইনত নপৰে। এইটো ছাৰ এটা দুটা PMGSY ক্ষেত্ৰত প্ৰব্লেম। বাকী ছাৰ SDRFৰ এটা কথা কয়, SDRFৰ শিতানত ৰাস্তা নিৰ্মাণৰ কাম আগতো চলি আছিল, চলি থাকে। বানপানী হোৱাৰ পিছে পিছে আমাৰ ডিষ্ট্ৰিক্ট লেভেলত এখন মিটিং হয়, ডিষ্ট্ৰিক্ট লেভেল ডিজাষ্টাৰ অথৰিটি প্ৰগ্ৰামৰ এখন মিটিং হয়। সেইবোৰত আমি ৰাস্তাবোৰ আমি আমাৰ সমষ্টিৰ যিমানবোৰ ৰাস্তা বেয়া হৈ গ'ল বানপানীত আমি পঠিয়াই দিওঁ, কিন্তু এই ৰাস্তাবোৰ গৈ কেতিয়াও চেংচন নহয়, ডিপাৰ্টমেণ্টত গৈ কমিশ্যনাৰ লেভেলত গৈ পৰি থাকে। আৰু তেনেকুৱা সময়ত আমাৰ SOPDৰ কাম আহি যায়। SOPD যেতিয়া আহি যায় আমি সেই ৰাস্তাটো আমি SOPDত দিওঁ। তাৰপিছত কি হয় আমি SOPDত দিয়াৰ পিছত দেখিলোঁ আকৌ কেতিয়াবা এই SDRFত দিয়া ৰাস্তাবিলাকো চেংচন হৈ আহি যায়। তেনেধৰণৰ মই লাষ্টত প্ৰায় 2 কোটি টকা হেৰুৱাব লগা হৈছে, কাৰণ SOPDত মই কৰিলোঁ কাৰণে SDRFৰ পইচাটো তাৰমানে এনেই গ'ল ছাৰ। তেনেকুৱা ধৰণৰ ঘটনাবিলাক হয়। সেইকাৰণে মই আপোনাৰ জৰিয়তে মন্ত্ৰীমণ্ডলক অনুৰোধ কৰিব বিচাৰিছোঁ যে যেতিয়া বানপানীৰ সময়ত আমি যিবোৰ ৰাস্তা দিলোঁ সেইবিলাক লিষ্ট গুচি গ'ল, যেতিয়া সেই বছৰটো পাৰ হৈ গ'ল সেই ৰাস্তাবিলাক বন্ধ কৰি দিব লাগে। ডিপাৰ্টমেণ্টলৈ এখন চিঠি পঠিয়াই দিব লাগে যে এই ৰাস্তাবিলাক আৰু তোমালোকে নপঠিয়াবা, কাৰণ এইবোৰ আমি ক্ল'জ কৰি দিব। তো এনেকুৱা এটা আমি আখোৱা আমি ছাৰ দেখা পাইছোঁ, ডিষ্ট্ৰিবিউচন কৰিলোঁ। বাকী ছাৰ বৰ্ডাৰৰ ক্ষেত্ৰত আপুনি জানে যে বৰ্ডাৰ এটা আমাৰ মেজৰ ইছ্যু হৈ আছে। বৰ্ডাৰৰ ক্ষেত্ৰত মোৰ আসাম মেঘালয় বৰ্ডাৰ তাতে কেইবাটাও ৰাস্তা, ৰাণী মকৈবৰী আমাৰ গামৰিমুৰা বিভিন্ন ঠাইত আমাৰ যিবিলাক PMGSYৰ পৰা ৰাস্তা চেংচন হৈছিলে সেই ৰাস্তাবিলাক আমি বনাব পৰা নাই। লাষ্ট 5 years এই ৰাস্তাবিলাক মেঘালয় চৰকাৰে বনাব দিয়া নাই, আমাক বাধা প্ৰদান কৰিছে। আৰু এই বিষয়ে মাননীয় মন্ত্ৰী মহোদয়ক মই চিঠিও লিখিছিলোঁ। ইয়াৰ কিন্তু ছাৰ সফল এটা সমাধান মই নাপালোঁ। এইটো আমাৰ অসমৰ ক্ষেত্ৰত আমাৰ কাৰণে দুৰ্ভাগ্যজনক, কাৰণ তেওঁলোকৰ ৰাস্তা বনালে আমাৰ মাটিত সোমাই আহি তেওঁলোকে 9 কিলোমিটাৰ ৰাস্তা বনালে, কিন্তু আমাৰ চেংচন হোৱা ৰাস্তা কিন্তু আমি এটাও বনাব পৰা নাই। আমাৰ সেইটো উইথড্ৰ হৈ গ'ল। আল্টিমেটলি বৰ্ডাৰ এৰিয়াত যিকেইটা ৰাস্তা চেংচন হৈ গৈছিল সেইকেইটা মই খবৰ ল'লোঁ, ডিপাৰ্টমেণ্টে ক'লে আমি আৰু বাইদেউ তাতে বনাব নোৱাৰোঁ, তাতে গ'লে মাৰামাৰি হৈ গণ্ডগোল হয়, সেইবিলাক ৰিস্ক ল'ব নোৱাৰোঁ। আমি আল্টিমেটলি সেইখিনিৰ পৰা ছাৰ বন্ধ হৈ গ'লোঁ। যে এনেধৰণৰ সমস্যাবিলাক মই ভাবোঁ যে বৰ্ডাৰৰ ক্ষেত্ৰত সুকীয়া এটা ফাণ্ড থাকিব লাগে। আগতো মন্ত্ৰী মহোদয় আমাক মাতিছিলে, আমি মিটিং কৰিছোঁ। এতিয়া মই মন্ত্ৰী মহোদয় অনুৰোধ কৰিছোঁ যে ছাৰ বৰ্ডাৰৰ কামবিলাক আমাক SOPDত দিব নালাগে, আপুনি এক্সট্ৰাকৈ বৰ্ডাৰৰ কাম হৈ থাকক, আমি যিমান হয় ইমান ভাল পাওঁ। সেইটো আমাৰ ফাণ্ডৰ পৰা এটা কোটা যাব নালাগে, এইটো এক্সট্ৰা এটা ফাণ্ড হৈ থাকক। মই ভাবোঁ যে এইটো এটা ব্যৱস্থা চৰকাৰে কৰিব লাগে। বাকী ছাৰ বিগত চৰকাৰৰ দিনত 1000 SPT ব্ৰিজ RCC কৰাৰ এটা আমি প্ৰস্তাৱ পাইছিলোঁ, আৰু সেইমতে কিছু ব্ৰিজ নিৰ্মাণো হ'ল। কিন্তু এতিয়া আমি দেখিলোঁ যে 1000 ব্ৰিজ বনাব যিটো আঁচনি চৰকাৰে লৈছিলে, কিন্তু আমি যিখিনি জানিব পাৰিছোঁ যে হয়তো বৰ বেছি 200, 250, 300 ব্ৰিজ অসমত নিৰ্মাণ হ'ল। এই ক্ষেত্ৰত মই ভাবোঁ যে গভৰ্ণমেণ্টে যিটো ঘোষণা কৰিছিলে 1000 ব্ৰিজ কৰিব তেওঁলোকে সেই ফাইনেন্সিয়েল ইয়াৰত, সেইখিনি সম্পূৰ্ণ কৰিব লাগিছিলে। সম্পূৰ্ণ নোহোৱাৰ ফলত এতিয়া নতুনকৈ আমাৰ আকৌ প্ৰয়োজন আহি পৰিছে যে আৰু কিছুমান SPT ব্ৰিজ আমি এতিয়া আমাক RCC কৰাৰ কাৰণে ছাৰ
প্ৰয়োজন আহি পৰিছে। চ' এইখিনি চৰকাৰৰ দৃষ্টিগোচৰ কৰিছোঁ। বাকী ছাৰ সময় কম, শেষ কথা মই আৰু স্পিকাৰ আছে আপোনাৰ SPT ব্ৰিজৰ ক্ষেত্ৰত ছাৰ আমাৰ ৰুৰেল কানেক্টিভিটি খুব প্ৰয়োজনীয়, কিন্তু আমি চাইছোঁ যে PWD ৰাস্তাত নপৰে, PMGSY ৰাস্তাত নপৰে, তেনেকুৱা বহুতবোৰ SPT ব্ৰিজ আছে যিটো গভৰ্ণমেণ্টে কিবা এটা গাইডলাইন হ'লেও পেলাব লাগে। মোৰ সমষ্টিত দিয়ক ছাৰ, এখন মোৰ সমষ্টিৰ জলজলি নদীৰ ওপৰত এখন দলং, মাননীয় প্ৰাক্তন মুখ্যমন্ত্ৰী ডাঙৰীয়া তেওঁ ঘোষণা কৰি আহিছে। চমুৰীয়াত এখন ডাঙৰ তেওঁলোকৰ দলীয় সভা পাতি এখন বহল ডাঙৰ সভাত ঘোষণা কৰিছিল যে জলজলি নদীৰ ওপৰত বুকৰাদিয়া নগৰপেৰা কানেক্টেড এখন ব্ৰিজ তেওঁ দিব, এইটো তেওঁ ঘোষণা কৰিছিল। আৰু সেইখন ব্ৰিজ খুব দৰকাৰী, কাৰণ প্ৰায় 1 লাখ মানুহ সেইফালে অহা যোৱা কৰে। সেইকাৰণে ছাৰ অনুৰোধ কৰিছোঁ যে যোৱা 5 বছৰ মই ব্ৰিজখনৰ কথা ইমান দাবী কৰিলোঁ, মন্ত্ৰী মহোদয়ে মোক সুধি কিমান টকা লাগে সুধি ইঞ্জিনিয়াৰ আপোনাক ফোন কৰিব, কিন্তু এই ফোনটো ছাৰ মই এতিয়ালৈকে নাপালোঁ। এইটো মই অনুৰোধ কৰিছোঁ যে এই দলংখন য'ত এটা ব্লক অফিচ, এটা চাৰ্কুল অফিচ, এখন কলেজ, 2টা ভিডিঅ' অফিচ, এই সকলোবিলাক কানেক্টেড হৈ আছে। মন্ত্ৰী মহোদয়ে অনুৰোধ কৰিছোঁ এই দলংখনৰ কাম যাতে চৰকাৰে কৰে। এইখিনি মই যিখিনি কোৱা সুযোগ দিলে মই ধন্যবাদ জ্ঞাপন কৰিলোঁ। মাননীয় অধ্যক্ষ ডাঙৰীয়া, আজি সন্মানীয় বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়া, AIDFৰ হাফিজ ৰছিদ আহমেদ ডাঙৰীয়া আৰু দুৰ্গা দাস বড়ো ডাঙৰীয়া, মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াই আজি লোক নিৰ্মাণ বিভাগৰ মঞ্জুৰী নং 64 পথ দলঙৰ ক্ষেত্ৰত সন্মানীয় মুখ্যমন্ত্ৰী তথা লোক নিৰ্মাণ বিভাগৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই উত্থাপন কৰা যি 20,000 লাখ টকা মঞ্জুৰ কৰিব লাগে বুলি বিচাৰিছিল, তাৰ কৰ্তন প্ৰস্তাৱ হিচাপে তেখেতলোকে 100 টকাৰে হ্ৰাস কৰাৰ যি প্ৰস্তাৱ আনিছে তাৰ তীব্ৰ বিৰোধিতা কৰি মই কিছু কথা অকণমান ক'বলৈ ওলাইছোঁ। আজি এখন সমাজ, এখন ৰাজ্য তথা দেশ এখন যদি প্ৰগতিৰ পথত আগবাঢ়িব লাগে, অৰ্থনৈতিক দিশত যদি আগবাঢ়িব লাগে, তেতিয়াহ'লে কিছু উপাদানৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব দিব লাগে, যাৰ ভিতৰত আমাৰ যাতায়াত ব্যৱস্থাটো আছে। আৰু যাতায়াত ব্যৱস্থাৰ ভিতৰত পথ আৰু দলং অত্যন্ত আৱশ্যকীয়। আৰু বিভাগীয় মন্ত্ৰী ডাঙৰীয়াই যি প্ৰস্তাৱ কৰিছে, সেই প্ৰস্তাৱত আমি এই 20,000 লাখ টকা দিয়াৰ কাৰণে আমি সমৰ্থন জনাইছোঁ। যিহেতু অৰ্থনৈতিক বিকাশৰ মূল সুঁতি হিচাপে যাতায়াত ব্যৱস্থা, কমিউনিকেশ্যন ছিষ্টেমটো যেতিয়ালৈকে ভাল নহ'ব, তেতিয়ালৈকে আমি কেতিয়াও অৰ্থনৈতিক দিশত আগবঢ়াত জটিলতাৰ সৃষ্টি হ'ব। মই একেবাৰে চহা খেতিয়কৰ কথা ক'ব বিচাৰিছোঁ। যদি ভিতৰুৱা অঞ্চলত তেওঁ কৃষি সামগ্ৰী উৎপাদন কৰে, সেই কৃষি সামগ্ৰীৰ উচিত মূল্য পাবলৈ হ'লে কৃষকজনক প্ৰথম যাতায়াত ব্যৱস্থাটো বিশেষ প্ৰয়োজন হয়। নহ'লে তেওঁ যিটো ন্যূনতম মূল্য পাব লাগে, সেই মূল্যৰ পৰা বঞ্চিত হ'ব লগা হয়। আৰু এই ক্ষেত্ৰত পথ দলঙৰ ক্ষেত্ৰত এইখিনি টকাই নহয়, আৰু টকা আচলতে আবণ্টন দিব লাগে। বৰ্তমানৰ লোক নিৰ্মাণ বিভাগৰ মন্ত্ৰী ডাঙৰীয়া তথা আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া 16 চনৰ পৰা লোক নিৰ্মাণ বিভাগৰ মন্ত্ৰী হিচাপে দায়িত্ব বহন কৰি আহিছিল আৰু ৰাস্তা পদূলিৰ ক্ষেত্ৰত, দলঙৰ ক্ষেত্ৰত এক নৱজাগৰণৰ সৃষ্টি কৰিছিল। আৰু আমি হয়তো আমাৰ চৰকাৰখন দ্বিতীয়বাৰৰ কাৰণে আজি শাসনলৈ অহাৰ মূল আহিলাটোৱেই হৈছে আমাৰ যাতায়াত ব্যৱস্থা উন্নতিৰ কাৰণে। অসমৰ ৰাইজে ডেভেলপমেণ্ট পাইছিল, অসমৰ ৰাইজে স্বাধীনতাৰ পিছত যিখিনি ৰাস্তা পদূলিৰ ক্ষেত্ৰত, যাতায়াত ব্যৱস্থাৰ ক্ষেত্ৰত যিখিনি কাম হোৱা নাছিল, সেই কামবিলাক পাবলৈ প্ৰত্যেকগৰাকী আজি আমাৰ 126 গৰাকী বিধায়কে পাবলৈ, কম বেছি পৰিমাণে পাবলৈ কিন্তু সক্ষম হৈছিল। গতিকে আমি ভাবিছোঁ এই লাৰ্জ স্কেলত ডেভেলপমেণ্টটো আমাক লাগিব যাতায়াত ব্যৱস্থাত, কমিউনিকেশ্যন ছিষ্টেমত।
আমিও গহপুৰ সমষ্টিত মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বিশেষ লক্ষ্য আছিল আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই বহুবাৰ গহপুৰ সমষ্টিলৈ 16 চনৰ পিছত গৈছিল আৰু আমিও SOPD 0 অধীনত বা PMGSY ফেজ 1 ফেজ 2 ফেজ 3 আমি বহুখিনি ৰাস্তা প্ৰায় PMGSY 136 কিলোমিটাৰ SOPD প্ৰায় 197 কিলোমিটাৰ আৰু আমি প্ৰায় নাবাৰ্ডৰ RIDF নাবাৰ্ডৰ পৰা 8খন দলং পাবলৈ সক্ষম হৈছিলোঁ 1000 নাম্বাৰ SPT ব্ৰিজৰ নামত 3খনকৈ দলং পাবলৈ সক্ষম হৈছিলোঁ মই এইখিনিতে মোৰ সমষ্টিৰ কথা অকণমান ক'ব লাগিব যিহেতু গহপুৰ সমষ্টিটোত যথেষ্ট বানপানীয়ে গৰকা সমষ্টি দক্ষিণ অঞ্চল ব্ৰহ্মপুত্ৰ নদীখনৰ খহনীয়া মাথাউৰিৰ সমস্যা আৰু উত্তৰ অংশটোত 8খন পাহাৰীয়া নদীয়ে যথেষ্টভাৱে গহপুৰৰ কৃষিভূমিক অনিষ্ট কৰে গহপুৰৰ জনজীৱনক ব্যাহত কৰে গতিকে তাৰ ক্ষেত্ৰত আমি আমাৰ আজি এটা বাজেটত আমি এটা নতুন আমি দিশ দেখা পাইছোঁ যে মাথাউৰিবিলাক 1000 কিলোমিটাৰ মাথাউৰি ৰোড কাম বান্ধ বনোৱাৰ যি সিদ্ধান্ত লৈছে এই সিদ্ধান্ত আসলতে খুব সুন্দৰ সিদ্ধান্ত আমাৰ চৰকাৰখনৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ তথা আমাৰ বিত্তমন্ত্ৰী ডাঙৰীয়াই বাজেটত যিখিনি ডাঙৰীয়াই যি উল্লেখ কৰিছে এই ক্ষেত্ৰত ৰোড কাম বান্ধৰ ক্ষেত্ৰত যথেষ্ট অকল মোৰ সমষ্টিতে নহয় সমগ্ৰ অসমত বানেগৰকা অঞ্চলবিলাকত ৰোড কাম বান্ধৰ এই নতুন যিটো ভিজন হিচাপে লৈছে সেই ভিজনটোৱে যথেষ্টভাৱে প্ৰভাৱ পেলাব আৰু আমাৰ সমষ্টিটো প্ৰায় 24 কিলোমিটাৰ দৈৰ্ঘ্যৰ এটা বৰ পুৰণিকলীয়া মাথাউৰি আছে মই আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সাক্ষাততে আমাৰ জলসম্পদ মন্ত্ৰী ডাঙৰীয়া তথা আমাৰ বিত্তমন্ত্ৰী ডাঙৰীয়াক মই আহ্বান জনাইছোঁ যাতে এই 24 কিলোমিটাৰ ৰাস্তা মাথাউৰিটো সম্পূৰ্ণভাৱে ৰোড কাম বান্ধ নিৰ্মাণ কৰি যাতে ব্ৰহ্মপুত্ৰৰ খহনীয়া আৰু বানেগৰকা অঞ্চলখিনিক যাতে আমি সুন্দৰভাৱে ৰক্ষা কৰিব পাৰোঁ তাৰ কাৰণে চেষ্টা কৰিব লাগে মই আহ্বান জনাইছোঁ মোৰ সমষ্টিত এটা মোৰ সমষ্টিয়ে নহয় মোৰ কাষৰীয়া বিহালী সমষ্টি জড়িত এটা ওল্ড NT ৰোড যিটো আছিল ব্ৰিটিছৰ দিনৰ পৰা এটি ৰাস্তা আছিল প্ৰায় 32 কিলোমিটাৰ দৈৰ্ঘ্যৰ আমি নেশ্যনেল হাইৱে NH 15 দি যিভাৱে যাওঁ তাতকৈ আমি এই ৰাস্তাটোৱেদি গ'লে খুব কম সময়ৰ ভিতৰত আমি আমাৰ এই আমি লক্ষ্যস্থানত উপনীত হ'ব পাৰোঁ আৰু আমি শ্বৰ্টেজ টাইম শ্বৰ্টেজ ৰোডৰ মাজেদি গ'লে আমি ইকনমিক ডেভেলপমেণ্টৰ কাৰণে আমি উপকৃত হ'ব পাৰোঁ আৰু প্ৰায় 1.5 লাখ জনবসতি অঞ্চল আমি সামৰি ল'ব পৰা যায় এই মনাবাৰী বৰঙাবাৰী ৰোড এই ৰাস্তাটোৰ লগত ইতিহাস জড়িত হৈ আছে স্বাধীনতা সংগ্ৰামী কনকলতা বৰুৱা য'ত জন্ম হৈছিল সেই বৰঙাবাৰী জন্মস্থানত এই ৰাস্তাটোত শেষ হৈছেগৈ আৰু ইয়াতে প্ৰায় 12খন গাঁও পঞ্চায়ত আৰু প্ৰায় 1.5 লাখ কানেক্টিভিটি ইয়াতে সংযোগ হ'ব গতিকে মই আহ্বান জনাইছোঁ আমাৰ আৰু ধন্যবাদো জনাইছোঁ বিত্তমন্ত্ৰী ডাঙৰীয়ানীক আৰু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক বিশেষভাৱে যে এইবাৰ অসম মালা যি আঁচনি ধৰিছে তাত গহপুৰ ঘগ্ৰাবস্তি হৈ ধলপুৰলৈ যিটো ৰাস্তা প্ৰায় 28 কিলোমিটাৰ দৈৰ্ঘ্যৰ এটি ৰাস্তা এই বিত্তমন্ত্ৰী ডাঙৰীয়ানীৰ বাজেট স্পীচত আছে গতিকে মই তাৰ কাৰণে বিত্তমন্ত্ৰী ডাঙৰীয়ানীক বিশেষভাৱে ধন্যবাদ জনাইছোঁ আৰু লগতে এই 32 কিলোমিটাৰ ৰাস্তা অসম মালা হওক বা ৱৰ্ল্ড বেংকৰ ADB যিকোনো এটা প্ৰজেক্টত ধৰি বুৰৈ আৰু বৰগাং নদীৰ ওপৰত 2খন RCC দলং নিৰ্মাণ কৰি এই ৰাস্তাটোৱা যদি নিৰ্মাণ কৰি দিয়া হয় বিশেষভাৱে এই ভিতৰুৱা অঞ্চলটোত চাহ বাগিচাই আমাৰ যিখিনি স্মল টি গ্ৰৱাৰ্ছ আছে লগতে আমাৰ যিসকল খেতিৰ লগত জড়িত কৃষকসকলৰ যথেষ্ট উপকাৰ হ'ব মই আহ্বান জনাইছোঁ যাতে এই মনাবাৰী বৰঙাবাৰী য'ত ইতিহাস জড়িত হৈ আছে য'ত স্বাধীনতা সংগ্ৰামী কনকলতা বৰুৱাৰ নাম জড়িত হৈ আছে এই ৰাস্তাটি যাতে নিৰ্মাণ কৰাৰ কাৰণে বিশেষ ব্যৱস্থা গ্ৰহণ কৰে তাৰ কাৰণে মই পবিত্ৰ সদনত মই আহ্বান জনাইছোঁ মই মাত্ৰ আৰু দুটামান কথা কৈ মই সামৰিবলৈ ওলাইছোঁ এইবাৰ মাজতে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিশেষভাৱে ব্ৰহ্মপুত্ৰৰ ওপৰত দলঙৰ কথা কৈছিল আমি ধন্যবাদ জনাইছোঁ অসম চৰকাৰক যে আমাৰ গহপুৰ নুমলীগড় এই দলংখন ব্ৰহ্মপুত্ৰৰ এই দলংখন নিৰ্মাণ কৰাৰ কাৰণে প্ৰস্তাৱ আগবঢ়াইছে আৰু ইতিমধ্যে কিছু কাম
আগবাঢ়িছে বুলি গম পোৱা গৈছে। মই জানিব বিচাৰিছোঁ এই দলংখন কেতিয়া আৰম্ভ হ'ব, গহপুৰ নুমলীগড় দলংখন, যাতে আমাৰ বগীবিলৰ পিছত এইখন দ্বিতীয়খন দলং হ'ব। আমি উত্তৰ পাৰ দক্ষিণ পাৰ আমি সংযোগী কৰিব পাৰোঁ, কেইবাখনো জিলাৰ যাতায়াত ব্যৱস্থা আমি সুন্দৰ কৰিব পাৰোঁ। তাৰ কাৰণে এই গহপুৰ নুমলীগড় দলংখন যাতে ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মাণ হ'বলগীয়া দলংখনৰ যাতে খুব দ্ৰুতভাৱে ৰূপায়ণ কৰিব পৰা যায়, তাৰ কাৰণে মই আহ্বান জনালোঁ। হ'ব প্ৰধান অকণমান আৰু অকণমান দুটা পৰামৰ্শ আছে। মই গড় কাপ্তানি বিভাগৰ কামত যথেষ্টভাৱে লোক নিৰ্মাণ বিভাগৰ কামৰ ক্ষেত্ৰত যথেষ্টভাৱে সন্তুষ্ট। মই নিজৰ ব্যক্তিগতভাৱে সন্তুষ্ট, যিহেতু আমাৰ বহু সন্মানীয় সদস্যই কৈছে কোৱালিটি মই যিটো দেখিছোঁ আমাৰ গড় কাপ্তানি বিভাগৰ, মই লোক নিৰ্মাণ বিভাগে যিমানখিনি কাম কৰি আছে মোৰ সমষ্টিত আমি কোৱালিটি এছুৰেঞ্চ কিন্তু আমি পাইছোঁ। আৰু আমাৰ বিধায়কসকলৰো এটা দায়িত্ব আছে, কাম যেতিয়া আৰম্ভ হয়, কাম চলি থাকে, এই কাম চলি থকা সময়ত আমাকতো চাবৰ কাৰণে কোনো অথৰিটি নালাগে বা পাৰ্মিশ্যন নালাগে। গতিকে আমি নিজে যদি কামৰ কোৱালিটিবিলাক অলপ চাবলৈ যাওঁ, নিশ্চয় কামৰ সুন্দৰভাৱে ৰূপায়িত হ'ব। মই এইখিনিতে এটা কথা ক'ব বিচাৰিছোঁ, আজি সদনৰ জৰিয়তে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ। এটা সময়ত আমাৰ কৈ আছে, সকলো বিধায়কে কৈছে যে আমাৰ মেইনটেনেন্স দিয়া আছে, আমাক এক্সট্ৰাকে ক'বলৈ নিদিয়ে। নাই টাইম আছে, বিজেপিৰ 1 ঘণ্টা টাইম আছে আৰু নাই বহক, সেইটো কওক তেতিয়াহ'লে। নাই বিজেপিৰ টাইম আছে, আমাকতো নিদিয়ে নহয়। অজনৰ ভাগ কি কৰিব, এওঁলোকে নোখোৱাকৈ দি আছে বেলেগে। হ'ব, মই অকণমান আহ্বান কৰিব বিচাৰিছোঁ যে আমাৰ 5 বছৰ মেইনটেনেন্স পিৰিয়ড থাকে PMGSY ৰাস্তাত, SOBD ৰাস্তাত 3 বছৰ মেইনটেনেন্স থাকে। হ'ব, গতিকে এই যি মেইনটেনেন্স পিৰিয়ড পাৰ হৈ যায়, হ'ব, সন্মানীয় সদস্য কৈ আছে, অধ্যক্ষ মহোদয়, ডিষ্টাৰ্ব দিব নালাগে। মেইনটেনেন্স পিৰিয়ড পাৰ হৈ যায়, তাৰপিছত আমি ব্লেক টপিং ৰাস্তাবিলাকত কিছু পথ হ'ল দেখা পোৱা যায় যে গাঁত হৈছে, সৰু কেইটামান গাঁত হৈছে, আৰু সেই গাঁতকেইটাৰ কাৰণে টেণ্ডাৰ কল কৰিবলৈ বা এষ্টিমেট চেংচন কৰিবলৈও যথেষ্ট জটিল হয়। এটা সময়ত আমি সৰুতে থাকোঁতে দেখিছিলোঁ গাঁও যেতিয়া PWD ৰাস্তাবিলাকত PWD ৱৰ্কাৰবিলাকে পেটছ ৰিপেয়াৰিং কৰি পেলাই নিৰ্মাণ কৰে। মই এটা কথা আহ্বান জনাব বিচাৰিছোঁ যে আমাৰ প্ৰত্যেকটো আমি ৰিপ্লাইটো মানে দিব খুজিছোঁ অলপ পিছতে, কাৰণ সময় নাই 2টা বজালৈকে, নহ'লে ৰিপ্লাইটো নাপাব। হয়, অকণমান ছুটি কৰি দিম, কেইটামান কথা ক'ব বিচাৰিছোঁ। খালি পেটছ ৰিপেয়াৰিঙৰ ডিভিজন ৱাইজ যদি অকণমান মেইনটেনেন্সৰ কাৰণে প্ৰত্যেকজন এক্সিকিউটিভ ইঞ্জিনিয়াৰক ৰেছপনচিবিলিটি, ডিপাৰ্টমেণ্টৰ লেবাৰ থাকে, ডিপাৰ্টমেণ্টৰ ৱৰ্কাৰ থাকে, সেইসকলক যদি লগাই পেটছ ৰিপেয়াৰিংবিলাক কৰি দিয়া হয়, তেতিয়াহ'লে ৰাস্তাবিলাকৰ লঞ্জিভিটিটো বাঢ়িব। আৰু এটা কথা ক'ব বিচাৰিছোঁ অধ্যক্ষ মহোদয়, আপোনাৰ জৰিয়তে আমি 5th আছাম ফাইনেন্সৰ জৰিয়তে অসমত থকা কাঠৰ দলং কিছুমান ৰিপেয়াৰিং কৰিবৰ কাৰণে এটা ব্যৱস্থা গ্ৰহণ কৰিছিল। অধ্যক্ষ মহোদয়, হ'ব, এই কথাটো নহয়, এই ৰিপ্লাইটো দিব লাগিব 1টা বজাত। এইটো কৈ সামৰি যে 5th আছাম ফাইনেন্সত কিছু কাঠৰ দলং নিৰ্মাণ কৰিছিল, আৰু আমাৰ সমষ্টিৰ সৰু ল'ৰাবিলাকে এই কামবিলাক কৰিছিল। আজিলৈকে কিন্তু 5th আছাম ফাইনেন্সৰ টকাটো সেই কণ্ট্ৰেক্টৰসকলে পোৱা নাই। তাত দিয়াৰ কিবা ব্যৱস্থা এটা গ্ৰহণ কৰিব পাৰে নেকি, তাৰ কাৰণে আপোনাৰ জৰিয়তে জনাইছোঁ। ধন্যবাদ। গতিকে সকলোকে মই আৰু বহু কথা ক'ব লগা আছিল, সময় নালাগে, সময় নাই, ৰিপ্লাই নহ'ব। ইমানকে কৈ মই বিৰোধীয়ে অনা কৰ্তন প্ৰস্তাৱৰ বিৰোধিতা কৰি মোৰ বক্তব্য সামৰণি নজৰুল হক। আচ্ছা, তো আমিনুল ইছলাম 4 মিনিট দিয়া আছে, মানে 1:30 বজাত ৰিপ্লাই হ'ব। আপুনি একদম মাননীয় অধ্যক্ষ মহোদয়, আমাৰ 25 মিনিট সময় আছে, চবৰে টাইমটো কাটিব এতিয়া ৰিপ্লাইৰ কাৰণে। এটা পাব 5 মিনিট চবৰে টাইমটো, কাৰণ ৰিপ্লাইটো লাগে, নহ'লে ৰিপ্লাই নহ'ব, চব গিলিটিনত গুচি যাব। মাননীয় অধ্যক্ষ মহোদয়, অলপ টাইম লাগিলে ৰিপ্লাই অলপ বঢ়াই ল'ব। আমাৰ নাই, সেইটো নিয়মটো আপোনালোকে কৰি দিয়া নাই আগতে দে। নাই, এইটো স্পীকাৰ, আপুনি কৈ থাককচোন, স্পীকাৰৰ ডিছকাশ্যনে পাৱাৰ 4 মিনিট দে, 5 মিনিট কওক আপুনি দে। মাননীয় অধ্যক্ষ মহোদয়, আমি চবে জানো যে ৰোড কমিউনিকেশ্যন কিমান ইম্পৰ্টেণ্ট এখন ৰাজ্যৰ কাৰণে বা এখন দেশৰ কাৰণে। আমি আমাৰ অসমৰ যিখিনি ৰোড কমিউনিকেশ্যন, ইয়াত কেগৰ কেইটামান ৰিপৰ্টৰ দুটামান কথা আমি দেখিছোঁ যে আমাৰ যেতিয়া ৰোডখিনি ডিজাইন কৰা হয়, ডিজাইন কৰাৰ সময়ত সেই ৰোডবিলাকৰ যিটো ট্ৰাফিকৰ যিটো চিটুৱেশ্যন, কিমান ট্ৰাফিক হ'ব
তাত কিমান ওজনৰ গাড়ী যাব, এইবিলাকৰ এটা ফিজিবিলিটি ষ্টাডি হ'ব লাগে। কেগে কৈছে অসমত এনেকুৱা কোনো ধৰণৰ ষ্টাডি হৈ থকা নাই, যিটো অত্যন্ত ইম্পৰ্টেণ্ট। মই শ্বৰ্টকাট ক'ম পইণ্টবিলাক। দ্বিতীয় কথাটো কেগে আৰু এটা কথা কৈছে যে আমাৰ অসমখন হাই চিছমেটিক জ'ন, আৰ্থকুৱেকৰ কাৰণে অত্যন্ত হাই চিছমেটিক জ'ন, আৰ্থকুৱেক হৈ আছে। ইয়াত ৰোড আৰু ব্ৰিজ বনোৱাৰ সময়ত এই চিছমিক জ'নৰ কথা চিন্তা কৰি ৰোড আৰু ব্ৰিজবিলাক কনষ্ট্ৰাকশ্যন কৰি থকা হোৱা নাই। এনেকুৱা অৱস্থাত কেগে হাতে নাতে ধৰা পাৰিছে আৰু এইটো ৰিপৰ্ট দিছে যিটো বেড কণ্ডিশ্যন গৈ আছে। মই ভাবোঁ এই দুটা বেছি ডিটেইলছ নাযাওঁ, মই সমষ্টিৰ কথা অলপ ক'ব লাগিব, জিলাৰ কথা অলপ ক'ব লাগিব। আমি দেখিছোঁ যে ইয়াত এক্সিষ্টিং নেশ্যনেল হাইৱে অসমত দেখিছোঁ 2775.503 কিলোমিটাৰ, কিন্তু মোৰ জিলাখনত 1 কিলোমিটাৰ নেশ্যনেল হাইৱে নাই। আণ্ডাৰ কনষ্ট্ৰাকশ্যনত 193.746 কিলোমিটাৰ অসমত চলি আছে, কিন্তু মোৰ জিলাখনত 1 কিলোমিটাৰো নাই। নিউলি ডিমাণ্ড নেশ্যনেল হাইৱে যথেষ্টখিনি আছে, কিন্তু আমাৰ জিলাত দিয়া হৈছে 57.870। ক'ৰ পৰা কোনটো ৰোড তাৰ কোনো মেপ বা ডিজাইন এতিয়ালৈকে আমাৰ চকুত পৰা নাই, কিন্তু আমাৰ ডিপাৰ্টমেণ্টে জনাইছে আমাৰ কোনো ধৰণৰ হোৱা নাই, কিন্তু নিউলি ডিক্লেয়াৰ কৰা বুলি কোৱা হৈছে। আমি লক্ষ্য কৰিছোঁ যে আৰু কেইবাৰ যিহেতু কাঠমাচুৰৰ মেটাৰ, আমি আমিনগাঁৱৰ পৰা বৰপেটালৈ যোৱা যিটো ৰোড, গুৱাহাটী চিটি, নলবাৰী, বৰপেটা তিনিটা ডিষ্ট্ৰিক্ট কানেক্টিভিটি ৰোড, এইটো এনলাৰ্জ হোৱাৰ প্ৰয়োজন আছে বুলি মই অনুভৱ কৰিছোঁ। এইটো আৰু বৰ্ডাৰিং কৰাৰ প্ৰয়োজন আছে বুলি অনুভৱ কৰিছোঁ। আমি দেখিছোঁ আছাম মালা সিদিনাখন আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিল যে কোকৰাঝাৰৰ পৰা ৰূপসী বিমানবন্দৰলৈকে আছাম মালা যিটো ৰোড দিছে, এই ৰোডটো যদি আৰু অলপ দীঘল কৰি ধুবুৰী ফুলবাৰী ব্ৰিজ কানেক্টিভিটি কৰি দিয়া যায়, তেতিয়াহ'লে মই ভাবোঁ কোকৰাঝাৰৰ লগত ধুবুৰী আৰু আমাৰ গোটেইখিনি কানেক্টিভিটি হৈ যাব, লগত আমাৰ চাউথ বেংগলত কানেক্টিভিটি হৈ যাব, বেংগলৰ লগত কানেক্টিভিটি হৈ যাব। আমি বিলাসীপাৰাৰ সৰিদিনালৈকে গৈছিলোঁ, আমি দেখিছোঁ যে লক্ষীগঞ্জৰ পৰা উদমাৰী পাৰ্ট 3 হৈ কামাখ্যা মন্দিৰলৈকে যোৱা যিটো ৰাস্তা, এটা ব্ৰিজ সহকাৰে যদি কৰি দিয়া যায়, কামাখ্যা মন্দিৰৰ লগত সেইটো পাৰ্টৰ অত্যন্ত এটা ৱেল কানেক্টিভিটি হ'ব। বিলাসীপাৰা পুৰণি বজাৰৰ পৰা মাছানৰ আলগা হাইস্কুল যোৱা পথটো গৌৰং নদীৰ ওপৰত RCC ব্ৰিজ এখন হ'লে ইণ্টাৰ BTDৰ লগত আৰু গোটেই এই চৰৰ সেইটো কানেক্টিভিটি ৰোডটো হৈ যাব। এটা অত্যন্ত গুৰুত্বপূৰ্ণ ৰোড। মই মোৰ সমষ্টিত অলপ কনচেনট্ৰেট কৰিব বিচাৰিছোঁ। আমি বিভিন্ন কথা শুনিলোঁ, যথেষ্টখিনি কথা আমি শুনিছোঁ যে কানেক্টিভিটিৰ কথা। মোৰ জিলাৰ উত্তৰাঞ্চল, মোৰ মানকাছাৰ সমষ্টিৰ 3টা GP, শুকচৰ, মলাখোৱা, গোটাবাৰী আৰু দক্ষিণ শালমাৰাৰ হাজিৰহাট, টুমনি, পাটাকাটা, মনিৰচৰ, সাউথ শালমাৰা আৰু বালাডোবা, এই গোটেই 9টা GPৰ লগত আমাৰ জিলাৰ কানেক্টিভিটিৰ কাৰণে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে শুকচৰত এটা ব্ৰিজ দিছে, অত্যন্ত ভাল ব্ৰিজ হৈছে, কিন্তু এই ব্ৰিজৰ লগত ৰোড কানেক্টিভিটি 9টা GPৰ লগত কোনো কানেক্টিভিটি নাই। কোনো এটা ৰোড নাই যে এটা মটৰচাইকেল লৈ আমি সেই ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰত আহিব পাৰিম, তাৰ কোনো ধৰণৰ ৰাস্তাৰ ব্যৱস্থা ইয়াত নাই। এইটো যদিও ইনহেবিটেণ্ট কানেক্টিভিটিৰ কথা কোৱা হৈছে, কিন্তু আমাৰ ডিষ্ট্ৰিক্ট কানেক্টিভিটি, বেলেগ এটা সমষ্টিৰ লগত কানেক্টিভিটি, বেলেগ এটা জিলাৰ লগত কানেক্টিভিটি আমাৰ কোনো ধৰণৰ ব্যৱস্থা নাই। এই কথাবিলাক আমি আগতেও কৈছোঁ, কিন্তু আজি আৰু স্পষ্টভাৱে ক'ব বিচাৰিছোঁ। হ'ব, হৈ যাব, ৰ'ব। এতিয়া মোৰ সমষ্টিত মই দেখিছোঁ এটা ছাৰ্ভে চলাই দেখিলোঁ, মোৰ এতিয়ালৈকে প্ৰায় 38 ব্ৰিজৰ প্ৰয়োজন। প্ৰায় 10টামান কাঠৰ ব্ৰিজ আছে, টোটেল 38 ব্ৰিজৰ প্ৰয়োজন। মই ফাৰ্ষ্ট ফেজত অলৰেডি 18 ব্ৰিজৰ কথা প্ৰপ'জাল অলৰেডি দিছোঁ। যিহেতু আমাৰ সমষ্টিটো, মোৰ সমষ্টিটো অলৰেডি মাননীয় মুখ্যমন্ত্ৰীক এটা ৰিকুৱেষ্ট কৰিছোঁ, তেখেতে অলৰেডি প্ৰচিড কৰিছে। ঠিক আছে, তেখেতে অলৰেডি শুনি আছে। হ'ব, হ'ব, থেংক ইউ। আসলে আমাৰ জাষ্ট এটা চেণ্টেঞ্চত শেষ কৰিছোঁ। আমাৰ জিলাখনৰ লগত কানেক্টিভিটিৰ কাৰণে যথেষ্টখিনি কৰিব লগা আছে।
আগিয়াৰ পৰা মানকাছাৰলৈকে 140 কিলোমিটাৰ 145 কিলোমিটাৰ এইখিনি নেশ্যনেল হাইৱেৰ লগত আনিব পাৰে। এইখিনি তিনিটা ইণ্টাৰনেশ্যনেল পৰ্ট মানকাছাৰ, মহেন্দ্ৰগঞ্জ আৰু আমাৰ গাছুৱাপাৰা তিনিটা ইণ্টাৰনেশ্যনেল পৰ্ট কানেক্টিভিটি কৰিব পাৰি। হ'ব, থেংক ইউ হৈছে কমলেশ সেই পৰ্টটো যোৱাৰ কাৰণে 5 মিনিট। মানকাছাৰ টাউনৰ মাজেদি এইটো যদি বাইপাছ কৰি এটা ৰোড আছে থেংক ইউ। হ'ব, যথেষ্টখিনি সুবিধা হ'ব। ঠিক, ধন্যবাদ। অধ্যক্ষ মহোদয়, কাঠমুশনের সমর্থন করে আমি দুই চারটা কথা বলছি। রাস্তার সঙ্গে অধ্যক্ষ মহোদয় হেলথ, এডুকেশন, কমার্স সবগুলো জড়িত। রাস্তা শুধু রাস্তা নয়, রাস্তার সঙ্গে আমাদের অলরাউন্ড ডেভেলপমেন্টের কথা আছে অধ্যক্ষ মহোদয়। বিশেষ করে আমি একটা কথা বলতে চাই, 2001-এ আমাদের প্রয়াত মুখ্যমন্ত্রী তরুণ গগৈ যখন আসামের মুখ্যমন্ত্রী হলেন এবং সেই সময় থেকে শুরু করে এই যে বিগত 15টা বছর, বিশেষ করে যদি আমরা দেখি যদি, তাহলে আসামের ধলাশদিয়া, বগিবিল, সরাইঘাট থেকে শুরু করে এই যে একটা ইনফ্রাস্ট্রাকচার, যেটা পরিকাঠামোগত একটা ইনফ্রাস্ট্রাকচার, যে ফাউন্ডেশন যে তৈরি করা হয়েছিল সেটা আমরা অস্বীকার করতে পারি না। এবং সেই ফাউন্ডেশন তৈরি করায় আজকে বর্তমান সরকার সেটাকে ত্বরান্বিত করছে, সেটা আমাদের সবাইকে স্বীকার করতে হবে। অধ্যক্ষ মহোদয়, আমি একটা কথা বলতে চাই, আমরা গ্রাম অঞ্চলে অনেক সময় আমরা খেলাধুলা করাই এবং বিশেষ করে আমরা এই যে খেলাধুলা যখন করাই তখন আমরা হায়ারে প্লেয়ার আমরা, অর্থাৎ আমরা চয়ন করি, আমরা হায়ারে প্লেয়ার আনি যারা ভালো খেলে। অধ্যক্ষ মহোদয়, আমরা দেখতে পারলাম অধ্যক্ষ মহোদয় যে আমাদের বিগত 10 বছরে আমাদের যিনি পিডব্লিউডি মিনিস্টার ছিলেন, আমাদের বাইরে এখানে আছেন, এবং আমরা দেখতে পারলাম যে বর্তমান সরকার সেই পিডব্লিউডি মিনিস্টারকে হায়ার করেছে। অর্থাৎ বিগত দিনে আমাদের সরকার, আমাদের পিডব্লিউডি মিনিস্টার ভালো কাজ করেছিল, সেটাই আজকের দিনে সেটা প্রমাণিত হলো এবং তার জন্যই বাইদকে আবার এই গভর্নমেন্টে আনা হলো এবং ওনাকে ফাইন্যান্স মিনিস্টার দেওয়া হলো। অর্থাৎ বিগত দিনে বাইদ ভালো কাজ করেছিল, আসামের জন্য কাজ করেছিল, আসামের পরিকাঠামোর জন্য কাজ করেছিল, আসামকে একটা নতুন রূপ দিয়েছিল, তার জন্য আজকে বর্তমানের এই অবস্থা। অধ্যক্ষ মহোদয়, বিশেষ করে আমি একটা কথা বলতে চাই অধ্যক্ষ মহোদয়, বিশেষ করে ইস্ট ওয়েস্ট করিডোরের কথা বিগত দিনে আমাদের মুখ্যমন্ত্রী বলেছেন। তো ইস্ট ওয়েস্ট করিডোরের কথা বলা হয়েছিল, আমি বিগত দিনে দেখেছিলাম হয়তোবা গভর্নমেন্টের কাছে কোনো জাদু আছে নাকি, বলতে গেলে না, কোনো জাদু নেই। কারণ বিগত দিনে বোর্ডগেজের কাজ শেষ হলো হয়তোবা 2-3-4 মাসের মধ্যে, কিন্তু ইস্ট ওয়েস্ট করিডোর যেটা অধ্যক্ষ মহোদয় প্রায় 5-6 বছর হয়ে গেল, এই যে 32 কিলোমিটার জায়গা, অর্থাৎ বালাচোরা টু হারেঙ্গা যাও, সেই জায়গার কাজ হয়নি। শুধু ফরেস্ট ক্লিয়ারেন্স আসছে, উনি বলছেন, মিনিস্টার বললেন এসে গিয়েছে, কাজ হবে। তো বিশেষ করে আমি মনে করি যে আমাদের মেঘালয়ের উপর দিয়ে আমাদের আসতে হয়, তো বিকল্প যদি আসামের উপর দিয়ে যদি আসতে হয় তাহলে আমাদের এই ইস্ট ওয়েস্ট করিডোরের কাজটা সমাপ্ত করতে হবে। অধ্যক্ষ মহোদয়, বিশেষ করে একটা বিরাট বড় একটা অভিযোগ বিশেষ করে এসিস্ট্যান্ট ইঞ্জিনিয়ার থেকে এসডিও প্রমোশন, জুনিয়র ইঞ্জিনিয়ার থেকে এসিস্ট্যান্ট ইঞ্জিনিয়ার প্রমোশন, সেই প্রমোশনের ক্ষেত্রে আমরা যখন গিয়ে দেখি, হ্যাঁ আমাদের পিডব্লিউডি বিভাগে অনেক এক্সপিরিয়েন্স জুনিয়র ইঞ্জিনিয়ার আছেন, আমরা সেটা অস্বীকার করতে পারি না, অনেক ভালো অফিসাররাও আছেন, কিন্তু অনেক সময় আমরা দেখি ওদের যখন প্রমোশন দেওয়া হয়, সেই প্রমোশনের ক্ষেত্রে ওনার একটা সিস্টেম করা হয় যে আউটস্ট্যান্ডিং, ওদের যদি যে সার্ভিস বুকে যদি আউটস্ট্যান্ডিং লেখা হয় তাহলে ওদেরকে এক্সট্রা একটা মার্কস দেওয়া হয়। তাই আমি মনে করি যে ইঞ্জিনিয়ার কোনো ভালো কাজ করতে পারলো না বা করেনি, সেই ইঞ্জিনিয়ারকেও কোনো সময় আউটস্ট্যান্ডিং দেওয়া হয়। তার জন্য আমি বলছি যে এই যে আউটস্ট্যান্ডিং, এই যে মার্কস দেওয়া হয়, যে প্রমোশনের ক্ষেত্রে যে একটা ব্যবস্থা নেওয়া হয়েছে, সেটাকে গভর্নমেন্টের তরফ থেকে একটা ব্যবস্থা করা হোক, যারা ভালো কাজ করবে, যারা ফিল্ড লেভেলে গিয়ে কাজ করবে, যে ইঞ্জিনিয়াররা ক্যাপেবল, অর্থাৎ তাদের ক্ষেত্রেই যাতে সেই আউটস্ট্যান্ডিং যাতে মার্কসটা দেওয়া হয়, সেটা আমার অনুরোধ থাকলো। অধ্যক্ষ মহোদয়, বিশেষ করে বরাক নদীর উপরে 5টা ব্রিজের কথা ছিল, যে বরাক নদীর উপরে 5টা ব্রিজ হবে। অধ্যক্ষ মহোদয়, এখনো ব্রিজের কোনো হয়তোবা স্বপ্ন একটা ছিল, কিন্তু এখনো কোনো বাস্তবায়িত হয়নি। তাই আমার আজকের দিনে অনুরোধ, সেই বরাক নদীর উপরে 5টা ব্রিজ হোক। আর বিশেষ করে পিডব্লিউডি ডিপার্টমেন্টে আমার একটা কথা বলতে চাই, আমাদের প্রত্যেকজন সদস্য বলেছেন যে এই যে 40টা ডিপার্টমেন্টে RIDF এর টাকা দেওয়া হলো, আজকে এখানে মাননীয় মুখ্যমন্ত্রী আছেন, মুখ্যমন্ত্রীর সমষ্টিতে হয়তোবা সেই 10 কোটি টাকা দেওয়া হলো, মুখ্যমন্ত্রী বলবেন যে না ওনার সমষ্টি দেওয়া হয়নি, দেওয়া হলো। এখন যদি দিশপুরে দেওয়া হয় না তাহলে মুখ্যমন্ত্রীর সমষ্টির রাস্তা ভালো, সামনের কিনারের সমষ্টি যদি রাস্তাঘাট খারাপ হয় তাহলে হবে না। অর্থাৎ অলরাউন্ড ডেভেলপমেন্ট, এজ এ হোল ডেভেলপমেন্টের দরকার। আমি করিমগঞ্জের সাউথ করিমগঞ্জ থেকে করিমগঞ্জ সিভিল হসপিটালে আসবে কোন রোগী, সাউথ করিমগঞ্জের রাস্তা খারাপ,
কিন্তু করিমগঞ্জের রাস্তা ভালো, সাউথ করিমগঞ্জের রাস্তা যদি খারাপ হয় যদি, তাহলে সেই রোগী কি হয়ে আসবে? তাই আমি মনে করি যে ডেভেলপমেন্ট যদি হতে হয় যদি, তো প্রত্যেকটা সমষ্টি ডেভেলপমেন্ট হতে হবে। আমি বিশ্বাস করি সেই টাকার তো কোনো অসুবিধা নেই, টাকা না হোক, কিন্তু প্রত্যেকটা সমষ্টিতে সেই টাকা যদি দেওয়া হয়, অলরাউন্ডার ডেভেলপমেন্ট হয়, আসামের যদি উন্নতি হয়, সেই আশা ব্যক্ত করে আমার বক্তব্য। ধন্যবাদ। এতিয়া মুখ্যমন্ত্ৰী মহোদয়ে উত্তৰ দিব। সময় কমৰ কাৰণে চব পাৰ্টিৰে ৰাখি থৈ দিছো। সন্মানীয় অধ্যক্ষ মহোদয়, পোনপ্ৰথমে আজিৰ এই সদনৰ লোক নিৰ্মাণ বিভাগৰ কাটমোচনত অংশগ্ৰহণ কৰা মই সন্মানীয় বিধায়কসকলক, বিশেষকৈ শ্ৰী ভাস্কৰ বৰুৱা, নৱদলে, মজিবুৰ ৰহমান, পৃথিৱীৰাজ ৰাভা, জয়ন্ত বসুমতাৰী, দুৰ্গা দাস বড়ো, মনোৰঞ্জন তালুকদাৰ, চেয়াৰমান আলী, পুনাকন বৰুৱা, সুজাউদ্দিন লস্কৰ, অখিল গগৈ, নন্দিতা দাস, উৎপল বৰা, আমিনুল ইছলাম আৰু কমলাক্ষ পুৰকায়স্থ ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। অধ্যক্ষ মহোদয়, আমাৰ বাজেট বক্তৃতাত সন্মানীয় বিত্তমন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়ানীয়ে ঘোষণা কৰিছিল যে এই বছৰ আমি গড়কাপ্তানি বিভাগে বা লোক নিৰ্মাণ বিভাগে মথাউৰি 1000 কিলোমিটাৰ মথাউৰি আমি পকীকৰণ কৰিম। আগতে লোক নিৰ্মাণ বিভাগে আমি ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টে যি মথাউৰি বনায় তাক আমি পকীকৰণ কৰা নাছিলোঁ, কিন্তু দুই এজন বিধায়কে কেতিয়াবা নিজৰ ইনিচিয়েটিভত দুই এটা মথাউৰি পকা কৰে। এইবাৰ আমি এটা ড্ৰোন সাৰ্ভে কৰিছিলোঁ আৰু ড্ৰোন সাৰ্ভেত এটা কথা আমি দেখা পাইছিলোঁ যে মথাউৰিবিলাকৰ যদি ৰাস্তাবিলাক আমি পকী কৰিব পাৰোঁ, ৰাস্তাবিলাক চমু হৈ যায়। অৰ্থাৎ যিহেতু নদীৰ কাষে কাষে ৰাস্তাবিলাক বনোৱা আছে, সেইকাৰণে সেই ৰাস্তাবিলাক যদি মথাউৰিবিলাক যদি ৰাস্তালৈকে কনভাৰ্ট হয়, নৰ্মেলি গাঁৱৰ মাজত ৰাস্তা হয়, গতিকে বহুত দূৰে দূৰেদি এলাইনমেণ্টবিলাক বনাব লাগে, কিন্তু মথাউৰিটো যিহেতু চিধা বনোৱা হয়, তাৰ ওপৰত ৰাস্তা বনোৱাৰ লগে লগে ডিষ্টেঞ্চ বহুতখিনি কমি যায়। মই কেইদিনমান আগতে সেই সাৰ্ভেটোৰ পিছত কেইদিনমান আগতে আমাৰ মন্ত্ৰী অনুজ পেগু ডাঙৰীয়া, সংসদ প্ৰধান বৰুৱা ডাঙৰীয়া আৰু ভুৱন পেগু ডাঙৰীয়াৰ লগত জোনাইত গৈছিলোঁ। আমি যেতিয়া বগীবিল দলংখন পাৰ হওঁ, তেতিয়া বগীবিলৰ পৰা মথাউৰিটো একেবাৰে মাজুলীলৈ সংলগ্ন হৈ আছে। ঢকুৱাখানা সমষ্টিৰ মাজেদি, মাতমৰাৰ মাজেদি মাজুলী, অৰ্থাৎ ডিব্ৰুগড়ৰ পৰা মাজুলী 52 কিলোমিটাৰ মথাউৰি দি সংলগ্ন হৈ আছে। আৰু 52 কিলোমিটাৰ ৰাস্তা যদি আমি বনাব পাৰোঁ, তেতিয়াহ'লে ডিব্ৰুগড়ৰ মানুহ মাজুলীত গৈ, লখিমপুৰৰ মানুহ গৈ মাজুলীত উপস্থিত হ'ব পাৰে। অথচ ইমান ডাঙৰ দলঙৰ কথা আমি পাতি আছোঁ, হয়তো দলং এখন আমাক লাগে, তাৰ বাজেট হ'ব 1200 কোটি 1300 কোটি, কিন্তু 52 কিলোমিটাৰ ৰাস্তা 2 কোটি টকাকৈ যদি আমি খৰচ কৰোঁ, 1.5 কোটিও হ'ব পাৰে, 2 কোটি হ'ব পাৰে, ক'ৰবাত 1 কোটি হ'ব পাৰে, মোটামুটি 2খন গাড়ী যাব পৰা ৰাস্তা এটা ধুনীয়াকৈ ওলাই যায়। ৰাস্তাটো মই নিজে চাব গৈছিলোঁ। আৰু তেনেকুৱা কথা মোৰ দৃঢ় বিশ্বাস যে আমাৰ বিভিন্ন সমষ্টিত আছে, ব্ৰহ্মপুত্ৰৰ ওপৰত দায়িক আছে আৰু আমাৰ উপনদীবিলাকৰ ওপৰত দায়িক আছে। প্ৰায় 7000 কিলোমিটাৰ ৰাস্তা মথাউৰি আমাৰ বনোৱা আছে। তাৰ ভিতৰত কিছুমান মথাউৰি আছে যিবিলাক একেবাৰে নদীৰ লগত আছে, হয়তো ৰাস্তাৰ তাত প্ৰয়োজন নাই, কিন্তু এনেকুৱা মথাউৰি আছে যাক আমি ৰাস্তালৈকে কনভাৰ্ট কৰিলে আমাৰ যাতায়াতটো বহুতখিনি সুবিধা হ'ব। তাৰ লগত PWDয়ে যেতিয়া ৰাস্তা বনায়,
তেতিয়া PWDৰ নৰ্মছ মতে তাৰ ওপৰত ৰোল কৰিব লাগে। মথাউৰি যেতিয়া বনোৱা যায় তাত ৰোল সাধাৰণতে নকৰে বা ৰোল কৰা ইমান ব্যৱস্থা নাথাকে, কাৰণ সেইটো ৰাস্তাৰ কাৰণে বনোৱা নাযায়। কিন্তু ৰাস্তাৰ কাৰণে কম্পেকশ্যনটোৱে আটাইতকৈ বেছি প্ৰয়োজনীয়। সেইকাৰণে আমি বহুত বেছি যেতিয়া ৰোলিং কৰিম, মথাউৰিটো অকণমান কম্পেক্ট হ'ব পাৰে, স্থায়ী হ'ব পাৰে, হয়তো ক'ৰবাত এনেকুৱা হ'ব পাৰে যে বান নিয়ন্ত্ৰণতো সি সহায়ক হ'ব পাৰে। এতিয়া ইয়াৰ ওপৰত কোনো গৱেষণা নাই যে সঁচাকৈ বান নিয়ন্ত্ৰণত সুবিধা হৈছে নে নাই। আমি এটা প্ৰচেষ্টা চলাব খুজিছোঁ। এইবাৰ আমি দেখিছিলোঁ যে আমাৰ গুৱাহাটীৰ পৰা যদি আমাৰ যি লাহৰীঘাট সমষ্টিত মথাউৰি নাই, ব্ৰহ্মপুত্ৰখন মুকলি হৈ আছে, তাৰ ওপৰত যদি আমি মথাউৰিটো বনাই দিব পাৰোঁ, তেতিয়াহ'লে গুৱাহাটীৰ পৰা চিধা চিধি শিলঘাটলৈকে আমি ৰাস্তা এটা বিচাৰিব পাৰোঁ। অৰ্থাৎ মাজত 7-8 কিলোমিটাৰ মথাউৰি নাই, বাকী গোটেইখিনি মথাউৰি আছে। একেবাৰে এক্সপ্ৰেছ হাইৱে ধৰণৰ ব্যৱস্থা এটা নহ'ব, কিন্তু অন্তত এটা অল্টাৰনেট এটা ৰাস্তা এটা হয়তো হ'ব পাৰে। সেই এটা প্ৰস্তাৱ লৈ আজি আমি 200 কোটি টকা ইয়াত ধৰিছোঁ। 200 কোটি এইকাৰণেই ধৰিছোঁ কাৰণ এইবাৰ ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টে আমাক মথাউৰিবিলাকৰ নাম দিব, 2-এজন বিধায়কেও পৰামৰ্শ দিব। তাৰ ওপৰত মথাউৰিটোৰ ক্ষতি হ'ব নেকি, IITৰ পৰা এটা চায়ো ল'ব লাগিব। এই গোটেইবিলাক কৰোঁতে কৰোঁতে আমাক অনুমোদন গৈ গৈ জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ পাবগৈ। সেইকাৰণে এই বছৰ আমাৰ ইমান টকাৰ প্ৰয়োজন নাই, যিখিনি টকা প্ৰয়োজন হ'ব অহা বছৰ। কিন্তু যিকোনো প্ৰশাসনীয় অনুমোদন দিয়াৰ আগতে বাজেটত পুঁজি লাগে, আৰু সেইকাৰণে এইবাৰ আমি ততাতয়াকৈ ফুল বাজেট পাছ হোৱাৰ পিছত বিধানসভাত এইবাৰে প্ৰথম যে লগে লগে এখন ছাপ্লিমেণ্টাৰী অনা হৈছে। ৰাস্তাৰ লগতে যোৱাকালি ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই আমি যিটো মাইক্ৰ' ফাইনেন্স কোম্পানীসমূহৰ লগত আমাৰ MOU কৰাৰ কথা আছিল, সেই MOUখনতো যোৱাকালি ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই অনুমোদন দিছে। তাৰ কাৰণেও আমাক 2,500 টকাৰ প্ৰয়োজন আমি আৰম্ভ কৰিবৰ কাৰণে মহিলাসকলক সহায় কৰাৰ। এই গোটেইবোৰ উদ্দেশ্য ৰাখি আমি ততাতয়াকৈ প্ৰথমবাৰে বিধানসভাত এইটোৱে কিজানি প্ৰথম যে এখন পূৰ্ণাংগ বাজেটৰ পাছ হোৱাৰ লগে লগে এখন SD, অধ্যক্ষ মহোদয়কো মই ধন্যবাদ জনাইছোঁ যে আমাক SDখন আনিব সুবিধা দিয়াৰ কাৰণে। আৰু এই উদ্দেশ্যখিনিয়ে হাতত লৈ পেলাই আমি এই SD ডিমাণ্ড এটা আনিছিলোঁ, আৰু ডেফিনেটলি কৰ্তন প্ৰস্তাৱৰ সুবিধা লৈ আমাৰ সন্মানীয় বিধায়কসকলে বহুখিনি পৰামৰ্শ আগবঢ়াইছে। মই টোল গেট আদিৰ ওপৰত মই যাব নোখোজোঁ। এটা কথা ঠিক যে যদি ৰাস্তা ঠিক হয়, ৰাস্তা যদি ভাল হয়, তেতিয়াহ'লে আমি ডিজেল আৰু পেট্ৰলত আমি ছেভ কৰোঁ। সাধাৰণতে মানুহৰ এটা ধাৰণা যে চৰকাৰে টোল গেটত টকা লৈছে, আচলতে সেইটো নহয়। তেনেকৈ হ'লে গোটেই ভাৰতৰ মানুহে টোল গেটত কাকো পইচা ল'ব নিদিলেহেঁতেন। আজি গুৱাহাটীৰ পৰা নগাঁৱলৈকে যেতিয়া ৰাস্তাটো মসৃণ হৈ যাব, গাড়ী 4th গিয়াৰত চলিব। আমাৰ পুৰণা গাড়ী, আজিকালি অট'মেটিক গাড়ীৰ কথাটো বেলেগ। 4th গিয়াৰত চলাৰ লগে লগে আমি নিজে চাব পাৰোঁ যে আগত আমাৰ তেল কিমান লাগিছিল, এতিয়া আমাৰ কিমান তেল লাগে। আৰু যিবিলাক ব্যৱস্থা আমেৰিকাৰ পৰা, ইংলেণ্ডৰ পৰা আৰম্ভ কৰি খুব সম্ভৱ চাইনালৈকে আৰু পশ্চিমবংগলৈকে, য'ৰ মুখ্যমন্ত্ৰী আজি আমাৰ কাৰণে একেবাৰে প্ৰধানমন্ত্ৰী হ'ব পৰা যোগ্য এগৰাকী নেত্ৰী, তেওঁৰ ৰাজ্যলৈকে টোল তোলা হয়। গতিকে আমি চুৰ বুলি ক'লেতো চবকে চুৰ বুলি ক'ব লাগিব। এতিয়া মই কাকো নাম ধৰি কোৱা নাই, অল্টাৰনেটিভ ৰাস্তা থাকিব লাগে, চব হ'ব। অল্টাৰনেটিভ ৰাস্তা লাগে। আপোনালোকে মূল ৰাস্তাটোতে টোল লগাই দিছে। মাননীয় অধ্যক্ষ মহোদয়, যিদিনাখন আপুনি এখন চকীত আহিব তেতিয়া সেই কথাবিলাক ক'ব, নহ'লে বহি বহি কথা নহয়। আপোনাৰ আশা আছে হ'ব। এতিয়া অধ্যক্ষ মহোদয়, এতিয়া আমাৰ ইমান ধৃষ্টতা নাই যে অসমৰ ৰাজনীতিত
মই আটাইতকৈ সৎ মোৰ পৰাটো পৃথিৱীত কোনো কথা লুকাই নাথাকে আপুনি জানে গতিকে অধ্যক্ষ মহোদয় অন্ততঃ মই সদনত থাকিলে এইবোৰ নালাগে আপুনিতো ক'ব নোৱাৰিবই আপোনাৰ বহুত গণ্ডগোল আছে মাননীয় অখিল গগৈ এখন মন্তব্য নিদিব শুনি থাকক এখন মন্তব্য ৰিপ্লাই দি আছে মাননীয় মুখ্যমন্ত্ৰী মহোদয় এইটো আলোচনা কৰিছে এক মিনিট হ'ব কথাষাৰ উঠাই ল'ব দিয়ক অধ্যক্ষ মহোদয় কথাষাৰ উঠাই ল'ব দিয়ক এক মিনিট মাননীয় অধ্যক্ষ মহোদয় কেতিয়াবা গুৱাহাটী মেডিকেল কলেজৰ নাৰ্ছ ফাৰ্মাচী চবৰ সন্মুখত আমি কথা পাতিম কোন বেছি সৎ কোন অসৎ এইটো হ'ব কেতিয়াবা ঠিক আছে এইবিলাক আমি পাতিম মাননীয় অধ্যক্ষ মহোদয় হ'ব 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 নাই হ'ব হৈছে মাননীয় অধ্যক্ষ মহোদয় হ'ব আপুনি কিয় ৰিপ্লাই কৰা নাই আপোনাক নেকি আপোনাক কিয় লাগে আপোনাক কিয় লাগে হ'ব এক চাইলেণ্ট মাননীয় অধ্যক্ষ মহোদয় এতিয়া প্ৰশ্নটো হৈছে যে সদনত বা আমি যেতিয়া বাহিৰত কথা কম যদি আমি কওঁ যে অমুকে অমুক টকা লৈছে তমুকে তমুক লৈছে তে প্ৰত্যেকটো অভিযোগৰে CBI তদন্ত হ'ব লাগিব কিমান মানুহে আমি এসময়ত মাটিৰ কাৰণে আন্দোলন কৰোঁ পিছত সেই আন্দোলনবিলাক পাহৰি যাওঁ তে সেইবিলাকৰো CBI হ'ব লাগিব গতিকে অধ্যক্ষ মহোদয় যেতিয়া এজন সন্মানীয় বিধায়ক লৈ গৈ যেতিয়া এজন সন্মানীয় বিধায়কে সদনৰ বাহিৰত কয় যে মোৰ পৰা কোনোবাই 10 কোটি টকা দাবী কৰিছিল সেইটো CBI হ'ব লাগিব অধ্যক্ষ মহোদয় হ'ব লাগে অধ্যক্ষ মহোদয় তেতিয়া বহুত জৈন আগৰৱালাৰ তদন্ত হৈ যাব এইবিলাক হ'ব লাগে নাই সেইকাৰণে মাননীয় হ'ব লাগে হ'ল যে বিধানসভা দিবলৈ দিয়কচোন কৈ থাকিলে প্ৰত্যেকটা কথাটো হ'বই অধ্যক্ষ মহোদয় আপুনি কৈ থাকিলে বিধানসভাত অসমীয়া বিষয়াৰ বিৰুদ্ধে অসমীয়া ইঞ্জিনিয়াৰৰ বিৰুদ্ধে কথা কোৱাৰ আগতে আমি ইলেকশ্যনৰ সময়ত কোৰ গাড়ী আমি ব্যৱহাৰ কৰিছিলোঁ আমি ইলেকশ্যনত ব্যৱহাৰ কৰিবৰ কাৰণে ক'ত টকা পাইছোঁ মই কাৰো ব্যক্তিগত কথা কোৱা নাই বহুত কথালৈকে ইতিহাসবিলাক ঘূৰি যাব গতিকে ইমান দূৰলৈকে ইতিহাস ঘূৰি যাব নালাগে মই এজন সৰু কথা কৈছোঁ গুৱাহাটীৰ পৰা দুজন সাংবাদিক জ্যেষ্ঠ সাংবাদিক এটা বিধানসভাৰ সমষ্টিত নিৰ্বাচনী ভাষণ দিব গৈছিল সাংবাদিক দুজনে ক'লে যে আমি এখন গাড়ীতে যাব পাৰোঁ বোলে নহয় আপোনালোক দুখন গাড়ীত আহক তো আমাৰ বিজেপি কংগ্ৰেছৰ পৰাও যেতিয়া গুৱাহাটীৰ পৰা কোনোবা এটা সমষ্টিত একেলগে মানুহ যায় এখন গাড়ীতে যায় আমি দুখন গাড়ী ব্যৱহাৰ নকৰোঁ টকা থাকিলেও আমি অপচয় নকৰোঁ গতিকে অধ্যক্ষ মহোদয় মই এটা অনুৰোধ কৰিম হাউচত আমি আহিছোঁ ৰাস্তা বনাব দলং বনাব যদি কোনোবাই টকা লৈছে শাস্তি হ'ব তাৰ কাৰণে ব্যৱস্থা আছে লোক আয়ুক্ত আছে হাইকোৰ্ট আছে CBI আছে চলি থাকিব আমি ইয়াতে আহি কম আমাক ক'ত ৰাস্তা লাগে ক'ত দলং লাগে কোনটো ৰাস্তা দি গ'লে আমি শ্বৰ্টকাটত গৈ পাব পাৰিম ক'ত অল্টাৰনেটিভ হ'ব ক'ত দৰিদ্ৰ মানুহৰ মুখত আমি হাঁহি বিৰিঙাব পাৰিম আজি আমি ইয়াত গোটেইকেইজন বিধায়কে কথা কৈছে সকলোৱে কৈছে মোৰ সমষ্টিত ৰাস্তা হ'ব লাগে বিধানসভাত কাম হ'ল ৰাস্তা লোৱা মথাউৰি লোৱা স্কুল লোৱা কলেজ লোৱা বাকি যাৰ য'ত যি সমস্যা আছে তাৰ কাৰণে সংস্থা আছে আমি আলোচনা কৰিম গতিকে মই এটা কথাই বিধায়কসকলক অনুৰোধ কৰিম যে প্ৰত্যেকটো কথা আমি যদি একেবাৰে যে মোৰ বাদে ভাল মানুহ নাই তেনেকুৱা এটা যদি মনত অহমিকালৈ আমি কাম কৰোঁ আমাৰ গোটেই হিন্দু ধৰ্মশাস্ত্ৰ ইছলামতো সকলোতে কৈছে যে অহংকাৰ হ'লেই মানুহৰ আটাইতকৈ ডাঙৰ বিপদটো আহি পৰে গতিকে মই ভাবোঁ যে অহংকাৰৰ পৰা আমি বাচি থাকিম অধ্যক্ষ মহোদয় সমস্যাটো হ'ল কমলাক্ষ পুৰকায়স্থ ডাঙৰীয়াই কৈছে যে হয় আমি এটা ফাউণ্ডেশ্যন বনাইছিলোঁ 15 বছৰ আগত মই সেইটোলৈকে নাযাওঁ কিন্তু যোৱা 5 বছৰত কেইটামান কাম আমি কৰিছিলোঁ সেইটো হ'ল অজন্তা নেওগ বাইদেউৰ ৰেফাৰেন্স ইয়াত আহিছে বাইদেউৰ দিনত যেতিয়া বাইদেউ PW মিনিষ্টাৰ আছিলে তেতিয়া মেক্সিমাম SOPD এলোকেশ্যন 250 crores আছিলে
বা 300 কোটি। মোৰ মনত আছে যে কংগ্ৰেছৰ দিনত ময়ো মন্ত্ৰী আছিলোঁ, 5 কোটি টকা যদি বাইদেউ কোনোবাৰ দিয়ে তেতিয়া বাইদেউক আমি ধন্যবাদ দিয়ে থাকোঁ বছৰটো। কিন্তু আজি আমাৰ অসমত পৰিৱৰ্তন হৈছে। PWD ডিপাৰ্টমেণ্টত যোৱা বছৰ আমি SOPDতে 3000 কোটি টকা আমি খৰচ কৰিছোঁ, 3000 crores। হয়তো ৰুলিং পাৰ্টি হিচাপে কোনোবা 2-এজন বিধায়কে বেছি পাইছে, কোনোবাই কম পাইছে। এটা কথা ক'ব বিচাৰিছিলোঁ। নালাগে নালাগে নালাগে, জবাব দিবলৈ দিয়ক না, ভালে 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 কওক, উত্তৰটো দিবলৈ দিয়ক। মাননীয় মন্ত্ৰী কিয় কাউণ্টাৰ মুখ্যমন্ত্ৰীয়ে কথা প্ৰত্যেকটা কথাত কাউণ্টাৰ কৰি থাকিব নালাগে, উত্তৰটো দিবলৈ দে। আচ্ছা, উত্তৰটো দিবলৈ দে। কোনোবাই অলপ কম পাইছে, বেছি পাইছে, সেই ব্যৱস্থাটো কোনোবাই কম পাইছে, বেছি পাইছে, কিন্তু যোৱা বছৰ কেইটা, যোৱা 5 বছৰত প্ৰত্যেকটো সমষ্টিতে ৰাস্তাৰ কাম হৈছে। আৰু যি 2-এটা সমষ্টিত হোৱা নাই তাকো কৰিব লাগিব, কাৰণ মই বিশ্বাস কৰোঁ সমষ্টি বেছিটো আৰু ৰাস্তা নহ'ব। জালুকবাৰীত ৰাস্তা বনাই পূব গুৱাহাটীত নবনালেতো দিছপুৰৰ পৰা আমি অহা যোৱা কৰিব নোৱাৰিম। গতিকে ৰাস্তাৰ ক্ষেত্ৰত বহুত বেছি ৰাজনীতিৰ কথা নাই, খালি এটাই আজিকালি ৰাস্তাৰ ক্ষেত্ৰত বিপদ এটাই হয়, চৰকাৰে দিয়া বুলি নকয়, সকলোৱে গৈ কয় বিধায়কজনে দিছোঁ বুলি। সেইকাৰণে চৰকাৰে কাম কৰিবৰ কাৰণে অলপ কম খোজে, যে চৰকাৰে কয় যে চৰকাৰৰ নামেই নহয়, বিধায়কজনে কয় মই আনিছোঁ, মই কৰিছোঁ। যি নহওক, আপোনালোকে লগে লগে অকণমান যে চৰকাৰেও আনিছে কৈ থাকিলে তেতিয়া অলপমান পুঁজিবিলাক বেছিকৈ গৈ থাকিব। চিম্পুল কথাটো হ'ল যে যোৱাবাৰ আমি যিটো কৈছিলোঁ যে 1000 কোটি টকাৰ 1000খন দলং আমি বনাম, তাতে আমি প্ৰায় 700 দলং বৰ্তমান বনি আছে যোৱা 5 বছৰত। 300 দলং এইবাৰ আমি এনেকুৱা কৰিছিলোঁ যে RIDFৰ পৰা আমি দলং বনাওঁ। এইবাৰ আমি বিধায়কসকলকে পুঁজিটো দি দিছিলোঁ যে কোনোবাই দলং দিলে দলং দিয়ক, ৰাস্তা দিলে ৰাস্তা দিয়ক, অলপমান আপোনালোকে নিজে চাই দিয়ক, তেনেকৈ আমি কৰিছিলোঁ। যি নহওক, মোৰ ধাৰণা যে অহা বছৰ কেইটাত আমি 5 বছৰত সমষ্টিত আমাৰ থকা ৰাস্তাবিলাক প্ৰায়বিলাক কামে আমি কৰিব পাৰিম। কিন্তু এতিয়া আমি এটা নেক্সট ষ্টেজত যাব লাগে, সেইটো হ'ল যে লাহে লাহে আজিকালি যিহেতু ড্ৰোন আদিৰ সুবিধা আছে, ছেটেলাইটৰ সুবিধা আছে, কেনেকৈ আমি কম ডিষ্টেঞ্চত গৈ নতুন ৰাস্তা এটাত ওলাব পাৰোঁ। নতুন নতুন এলাইনমেণ্ট আমি ছাৰ্ভে কৰিব লাগে, কাৰণ পুৰণা এলাইনমেণ্টবিলাকে য'ত লৈ গৈছিল তাতকৈ আমি নতুন ৰাস্তা আমি বনাব পাৰোঁ। আজি আমাৰ কামাখ্যা মন্দিৰত যোৱা এটা ৰাস্তা আছিল, যোৱা বছৰ আমি চিন্তা কৰিলোঁ যে ব্ৰহ্মপুত্ৰ নদীখন যদি চাই মন্দিৰত সোমাব পাৰি, তাৰ এটা নতুন এটা নান্দনিক দৃশ্য এটা আহিব। অল্টাৰনেট ৰোড আছিলে, আজি আমি ইমান ধুনীয়াকৈ ৰাস্তাটো বনাইছোঁ, আপোনালোকে চালে দেখা পাব যে কমপ্লিট ৰাস্তাটো এটা অল্টাৰনেটিভ ৰোড হৈছে। অসম মালাৰ জৰিয়তে আমি এইটো এটেম্প কৰিছিলোঁ যে নতুন এলাইনমেণ্টত আমি ৰাস্তা বনাব পাৰোঁ নেকি। ফৰেষ্টৰ কাৰণে অকণমান অসুবিধা হয়, বাট আদাৰৱাইজ মই দেখিছোঁ যে নতুন ৰাস্তা বনালে আমি ডিষ্টেঞ্চ কমাব পাৰিম আৰু তেলৰ খৰচ আদিও কমিব পাৰিব। সেইকাৰণে আজি বিধায়কসকলে যিখিনি পৰামৰ্শ দিছে, মই ছেটেলাইট টেকন'লজি যিমানেই নাথাকক কিয়, আমাৰ MLA সকলে যিমান কথা বুজি পায় তাক কেতিয়াবা টেকন'লজিয়েও বুজি নাপায়। সেইকাৰণে অসম মালাৰ অধীনত যিহেতু এইটো আমাৰ 5 বছৰৰ পৰিকল্পনা আৰু অলৰেডি এইবাৰ আমি কেইবাটাও ৰাস্তা ইয়াত হাতত লৈছোঁ, আপোনালোকে মোক পৰামৰ্শ দি থাকিব যে এনেকুৱা কি ৰাস্তা বনালে আমি ডিষ্টেঞ্চটো কম কৰিব পাৰিম। ফ্ৰম দ্য হেডকোৱাৰ্টাৰ, ফ্ৰম চাব ডিভিজনেল হেডকোৱাৰ্টাৰ আমি ডিষ্টেঞ্চখিনি সহজ কৰিব পাৰিম, আৰু সেই এটা প্ৰচেষ্টা আমাৰ নিৰন্তৰ হ'ব লাগে। এইবাৰ আমি এটা চিন্তা কৰিছিলোঁ যে আজি যেতিয়া এয়াৰপৰ্টত এজন মানুহ আহে, এয়াৰপৰ্টৰ পৰা বৰপেটা বা যদি আমাৰ নলবাৰী যাব লাগে,
তেতিয়াহ'লে আমি আমিনগাঁও দি ঘূৰি যাব লাগে। আমাৰ মনত এটা চিন্তা আছিলে যদি পলাশবাৰীৰ পৰা আমি শুৱালকুছিলৈকে ব্ৰিজ এখন বনাই দিব পাৰোঁ তেতিয়াহ'লে নলবাৰী বৰপেটা যোৱা মানুহ আৰু আমিনগাঁও দি নাহেগৈ, চিধা চিধি পলাশবাৰীত উঠিব, শুৱালকুছি হৈ বৰক্ষেত্ৰী হৈ তেওঁ গৈ পাই যাব। আজি আমি প্ৰায় 4,000 কোটি টকা খৰচ কৰি সেই ব্ৰিজখন নিৰ্মাণৰ আমি প্ৰাক্কলন প্ৰস্তুত কৰিছোঁ। এটা পৰ্যায়লৈকে গৈছে, আমি কোনোবা এটা NDB বা EAPৰ পৰা আমি লোন লৈ পেলাই আমি কামটো কৰিব লাগিব। আমাৰ মনত এটা চিন্তা আছিলে যে কাজিৰঙাত আমি দেখিছোঁ যে প্ৰত্যেক বছৰে বানপানীৰ সময়ত ইমান জন্তু মৃত্যু হয় গাড়ীৰ খুন্দাত, তাৰ আমি দৃশ্যবিলাক উজনিত যোৱা আমি সকলো মানুহে আমি দেখা পাওঁ। এতিয়া যদি আমি কাজিৰঙাত 35 কিলোমিটাৰৰ এটা এলিভেটেড ফ্লাইঅভাৰ এখন আমি যদি বনাই দিব পাৰোঁ তেতিয়াহ'লে বৰ্তমানৰ ৰাস্তাটো অকল মাত্ৰ মানুহ অহা যোৱা গাঁৱৰ মানুহখিনিৰ কাৰণে থাকি যাব আৰু ওপৰেদি আমি অহা যোৱা কৰিব পাৰিম। আৰু যেতিয়া নতুনকৈ ৰাস্তা বনাব পাৰিম তাত চাইক্লিং ট্ৰেক বিভিন্ন কথা যোগ কৰি দিব পৰা হ'ব। যোৱাকালি আমি কি কৰিছোঁ নকৰিছোঁ অলপ গম পাই থাকিলে ভাল, মানুহে ভাবিব যে অকল আমি টোল গেট কোনে কি চলাইছে এইটোতে ব্যস্ত থাকোঁ, সেইটো নহয় অধ্যক্ষ মহোদয়। আমি যোৱাকালি অসমৰ গোটেই সংসদসকলক লৈ নীতিন গাডকাৰী ডাঙৰীয়াক সাক্ষাৎ কৰিছিলোঁ আৰু আমি কৈছিলোঁ যে কাজিৰঙাৰ ওপৰত 35 কিলোমিটাৰৰ এলিভেটেড কৰিডৰটো আমাক অনুমোদন দিয়ক। মোটামুটি এটা লাইনত পৰি গৈছে। ইয়াৰ পিছত মৰিগাঁৱৰ পৰা দৰঙলৈকে আপোনালোকে জানে যে সেইটো আমাৰ এটা এৰিয়া। যদি মৰিগাঁৱৰ পৰা দৰঙলৈকে আমি আৰু এখন ব্ৰহ্মপুত্ৰৰ ওপৰত ব্ৰিজ বনাব পাৰোঁ তেতিয়াহ'লে আমাৰ গোটেই এক প্ৰকাৰ ক'ব গ'লে এটা কমিউনিকেশ্যনে এটা নতুন ৰূপ পাব। এই ধৰণৰ অহা 5 বছৰত কেইটামান ডাঙৰ প্ৰকল্প কৰাৰ আমি ইচ্ছা কৰিছোঁ। আজি ৰূপসী বিমানবন্দৰ হৈছে, ৰূপসীলৈকে ধুবুৰী ৰূপসী সংলগ্ন ৰাস্তাটো আমি অহা কালি পৰহি আমি টেণ্ডাৰ কৰিয়ে দিম। নাবাৰ্ডে আমাক পুঁজি দিছে, আমাৰ ৰাস্তাটো অনুমোদন হৈছে। আজি দেৰগাঁৱৰ পৰা আমি গোলাঘাটলৈকে যাওঁ, সদায় সৰু ৰাস্তাটো দি যাব লাগে। আজি দেৰগাঁৱৰ পৰা গোলাঘাটলৈকে যোৱা ৰাস্তাটো যদি লেণ্ড একুইজিশ্যন হ'ব পাৰে আমি 4 লেন যুক্ত কৰিব খুজিছোঁ, নহ'লে অন্তত আহল বহল কৰিব খুজিছোঁ যে ভাল ৰাস্তা এটা হ'ব। আজি যদি আমি এই ধৰণে যদি আমি আগুৱাই যাব পাৰোঁ, হলঙিত এখন এয়াৰপোৰ্ট হৈ আছে, আজি গহপুৰৰ পৰা হলঙিলৈকে আমি যদি এতিয়াই ৰাস্তাটো বনাওঁ তেতিয়াহ'লে শোণিতপুৰ জিলাৰ মানুহৰ কাৰণে এয়াৰপোৰ্টৰ কানেক্টিভিটিটো এতিয়া আমি পাই যাম। ওদালগুৰিৰ পৰা আমি ঢেকিয়াজুলি হৈ একেবাৰে ৰাঙাপাৰাত উঠিব পাৰোঁ, সম্পূৰ্ণ হাইৱে ধৰণৰ ৰাস্তা এটা আমি পাব পাৰোঁ। এইবাৰ আমি অসম মালাত অনুমোদন কৰিছোঁ, সেই ৰাস্তাটোৰো আমি টেণ্ডাৰ 2 এদিনতে কৰিম যাতে ওদালগুৰিৰ মানুহ আৰু ৰৌতালৈকে আহিব নালাগে, ভিতৰে ভিতৰে হুগ্ৰাজুলি হৈ পেলাই আগুৱাই যাব পাৰে। এই ধৰণে যিটো ধোদৰ আলি আছিলে এই সম্পূৰ্ণ ধোদৰ আলিটো আমি অসম মালাত আমি একেবাৰে এটা 4 লেনযুক্ত ৰাস্তালৈকে কনভাৰ্ট কৰাৰ কাৰণে আমি স্কিম লৈছোঁ, সেইটোৰো টেণ্ডাৰ আমি ইতিমধ্যে উলিয়াইছোঁ। শিৱসাগৰৰ পৰা যিটো আমি সোণাৰীলৈকে যাওঁ ৰাস্তা, শিৱসাগৰৰ পৰা সোণাৰীলৈকে যোৱা ৰাস্তাটো মই দেখাৰ পৰাই ভাল হয় বেয়া হয় এনেকৈ আছিলে। এইবাৰ আমি সেই ৰাস্তাটো অসম মালাত লৈছোঁ যাতে আমি ডাঙৰ ৰাস্তা এটা এবাৰতে বনাব পাৰোঁ আৰু এটা হাইৱে ধৰণৰ এটা পৰ্যায় পাব পাৰে, কাৰণ সোণাৰীত মেডিকেল কলেজ হ'ল, ধুনীয়া এটা ৰাস্তা নিৰ্মাণ হৈ যাব। ঠিক সেই ধৰণে আজি টেঙেৰীলৈকে আমি এটা ৰাস্তা নিৰ্মাণ কৰিব খুজিছোঁ যাতে অৰুণাচল সীমান্তৰ লগত আমাৰ তিনিচুকীয়া ডিগবৈ লিংকটো আৰু বেছি বেটাৰ হ'ব পাৰে। এতিয়া আপোনালোকে চাওক, এটা সময় আছিল মানুহে ক'ব যে এইবিলাক সপোন, কিন্তু আজি আপোনালোক চাই আহিব পাৰিব, এতিয়া দেখা পোৱা হ'ল যে অসম PWD ব্ৰহ্মপুত্ৰৰ ওপৰত যি ব্ৰহ্মপুত্ৰৰ ব্ৰিজ মানে এটা ডাঙৰ জু জেগা আছিল, যে বগীবিল হৈছে, ধলা শদিয়া হৈছে, এটা অসমৰ কাৰণে এইবোৰ একোটা ডাঙৰ ঘটনা আছিল। আজি সেই ঘটনাবিলাক আমি সাধাৰণ ঘটনালৈকে কনভাৰ্ট কৰি দিছোঁ
যে আজি আমি গুৱাহাটীৰ ফাঁচী বজাৰৰ পৰা উত্তৰ গুৱাহাটীলৈকে ব্ৰিজ বগীবিল 18 বছৰ লাগিলে, ঢলা-শদিয়া বিজু সময় লাগিলে, 3 বছৰ ডট আমি ব্ৰিজ উদ্বোধন কৰি পেলাম ব্ৰহ্মপুত্ৰত। আৰু এইটো ষ্টেট PWA বনাইছে, 2% লৈ থকা মানুহবিলাকে বনাইছে কিন্তু লৈ আপুনি আপোনাৰ মানে চব মহাত্মা গান্ধী, আপুনিয়ে পৃথিৱীৰ আটাইতকৈ ভাল মানুহ। আপুনি চব আপুনি এইটো আপোনাৰ অসমৰ ভাল কথা শুনি আপুনি ভাল নাপায় ডাইভাৰ্ট কৰি দিব খোজে। আপুনি এটা পশ্চিমবংগৰ ভাল কথা শুনি ভাল পাব, মই পশ্চিমবংগৰ কথাও ক'ম। এইবিলাকতো অসমৰ ভাল কথা আপোনাৰ গাত লাগি যায়, কাৰণ ডেভেলপমেণ্ট হ'লেতো মানুহ ৰাস্তাত নাহিব। এতিয়া কথাটো হ'ল কি, এতিয়া সমস্যাটো হ'ল যে মই সন্মানীয় বিধায়কসকলৰ পৰা এটা অনুৰোধ কৰিম যে আমি 5 বছৰৰ কাৰণে আহিছোঁ, হাতত সময় আছে, গতিকে এই ধৰণৰ নতুন কল্পনাবিলাক আপোনালোকে সমাহিত কৰি আমাক প্ৰস্তাৱবিলাক দিয়ক। সকলো হ'ব যে সেইটো কথা নহয়, কিন্তু অসম মালাৰ এই প্ৰস্তাৱবিলাকৰ জৰিয়তে 4টা 5টা যদি আমি সমষ্টিক সংযোগ কৰি আগুৱাই যাব পাৰোঁ, আমি বহুতখিনি আগবাঢ়িব পাৰিম। ক্ৰিটিকেল দলং আছে, কিন্তু এই দলংবিলাকৰ ক্ষেত্ৰতো আমি বিভিন্ন শিতানত আমি সোমোৱাই থাকিব পাৰিম। আজি নন্দিতা বাইদেৱে সন্মানীয় বিধায়িকাই দলঙৰ কথা কৈছে, ৱাজেদ আলী চৌধুৰী ডাঙৰীয়াৰো তেনেকুৱা দলং এখনৰ কথা আছিল। মই ক'লো যে দাদা আপোনাৰ যদি এইটো ইমান ক্ৰিটিকেল, সকলো বাদ দিয়ক, আপুনি এইবাৰ দলংখন দি দিয়ক। তেখেতে চব বাদ দি দলংখন দিলে। আজি ভগৱানৰ আশীৰ্বাদত আল্লাহৰ দুৱাত দলংখন হৈ আছে ধুনীয়াকৈ। গতিকে কেতিয়াবা আমি নিজক অকণমান যে মোক বেলেগ আঁচনি নালাগে, এইবাৰ এইখনেই দিয়ক, কাৰণ মই সকলোকে চাব লাগে। এইবাৰ আমি RIDF-ৰ টকা নতুন বিধায়কসকলক দিছোঁ। মানুহে ভাবিব পাৰে যে জালুকবাৰীটো লৈছোঁ নেকি, মই লোৱা নাই, কাৰণ মই জানো যে মই যদি এই কামটো কৰোঁ তেতিয়াহ'লে মই বেলেগক নেতৃত্ব দিব নোৱাৰোঁ। গতিকে জালুকবাৰীটো লোৱা নাই, নালাগে, হ'ব অহা বছৰ। এইবাৰ আমি নতুন বিধায়কসকলক দিছোঁ, কিন্তু মই ভাবোঁ যে আমি হয়তো ৰখিব নালাগে, উইদিন 3-4 মাহত আৰু পইচা যোগাৰ হ'ব, আমি সকলোকে দিব পৰা পৰ্যায় এটালৈকে আমি আহি যাম। সেইটো এটা বেলেগ কথা, কাৰণ এই বছৰ মই আগতে কৈছোঁ যে আমি মাইক্ৰ' ফাইনেন্সৰ কাৰণে বহুত টকা দিবলগীয়া হোৱাৰ বাবে আমি অলপ প্ৰেছাৰত থাকিম, কিন্তু অহা বছৰ এই প্ৰেছাৰটো আমাৰ নাথাকে। অধ্যক্ষ মহোদয়, দ্বিতীয়তে প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাটো অসমে আমি ফেজ 3 আমি পাব সক্ষম হ'লোঁ। 1ত বজি আছিলোঁ, আমাৰ যোৱা কাৰ্যকালত 1 চেছ কৰি 2 চেছ কৰি আমি 3লৈকে আহিলোঁ। এই 3ৰ ছেকেণ্ড ফেজত আমি আৰু 1800 কিলোমিটাৰ ৰাস্তা পাম। ফেজ 4 এটাও আহিব, তাতো আমাৰ ৰাস্তা হ'ব। আৰু তাৰ লগত প্ৰত্যেকজন বিধায়কে নিজৰ সমষ্টিত কাম কৰিবৰ কাৰণে অহা 5 বছৰত মিনিমামটো 150-200 কোটি টকা পাব। গতিকে এই প্লেনিংখিনি যদি আজি আপোনালোকে কৰি লয়, কাৰণ আজি যদি মই 5 বছৰ মোৰ হাতত সময় আছে, গতিকে এনেকুৱা কোনো কথা নাই যে কোনোবাই 100 কোটিতকৈ কম পাবই, 200 কোটিলৈকেও যাব, কিন্তু 100 কোটিটো মিনিমাম পাবই। গতিকে আজিৰ পৰাই যদি আপোনালোকে ৰাস্তা ঘাটখিনি প্লেনিং কৰি থাকে, SOPD থাকিলে, RIDF থাকিলে, PMGSY থাকিলে, হাইৱে ডেভেলপমেণ্ট প্ৰগ্ৰেম থাকিলে, আৰু তাৰ লগত আমি অসম মালাৰ কামবিলাকো আমি কৰিব পাৰিম। মানসিকতাৰ লগত কিছুমান আমাৰ সমস্যা আছে। আজি ইষ্ট ৱেষ্ট কৰিডৰৰ কথা কমলেক্ষ পুৰকায়স্থ ডাঙৰীয়াত উল্লেখ কৰিছে। সমস্যাটো কি যে ইষ্ট ৱেষ্ট কৰিডৰত ৰোডটো ক'ব গ'লে তাত যেতিয়া ৰাস্তা বনায় ৰোডটো খহি যায়, ইৰোজন হয়, খহি যায় আৰু ব্যাপক হয়। গতিকে তাত টেকন'লজি লাগে, যে এলিভেটেড কৰিডৰ বনাব লাগিব। ইমান দিনে নেশ্যনেল হাইৱে অথৰিটি আমাক কৈ আছিলে যে ৰহাত যেতিয়ালৈকে টোল গেটখন আমি এক্টিভেট নকৰোঁ তেতিয়ালৈকে আমি ফাৰ্ডাৰ ফাণ্ড নিদিওঁ। তেওঁলোকৰ কথাটো হ'ল যদি গুজৰাটৰ মানুহে টোল গেটত টকা দিয়ে, পশ্চিমবংগত টকা দিয়ে, এণ্ড আই এম স্পিকিং ফ্ৰম ৰেকৰ্ড, এনেকুৱা নহয় যে মই বিধানসভাত কথা ক'ম।
মুখ্যমন্ত্ৰী নহয় ক'ব মই এতিয়া যিহেতু দুটা বাজিছে সকলো পৰিপূৰক দাবী মঞ্জুৰি গিলটিনত মানে দি দিলোঁ আপুনি উত্তৰটো দি থাকক হয় তাৰপিছত যেতিয়াই যোৱা বছৰ আমি এটা ষ্টেণ্ড ল'লোঁ যে নহয় আমি টোল গেটখিনি কৰিম যাতে আমি হাইৱেৰ পুঁজি পাওঁ যোৱাকালি নীতিন গাডকাৰী ডাঙৰীয়াই আমাক জনালে যে আমি 1800 কোটি টকা দি দিছোঁ এতিয়া য'ত য'ত ভূমিস্খলন হয় তাত এলিভেটেড কৰিডৰ থাকিব আৰু এলিভেটেড কৰিডৰ দি আমি পাৰ হৈ যাম তেতিয়া আমি ইষ্ট টু ৱেষ্ট কৰিডৰটো আমি সম্পূৰ্ণ হৈ যাব নেক্সট 2 to 3 years হয়তো আগত হ'ব এতিয়া আপোনালোকে হিচাপ কৰক বৰাক ভেলীৰ মানুহ এজন মেঘালয়দি আহি থাকোঁতে আমাৰ যিমান টকা লাগিছিল এতিয়া লামডিঙেদি আমি শিলচৰ গৈ পাওঁতে তেল আধা হৈ গ'ল ইনক্লুডিং টোল গেটত দিয়া পইচাখিনি যোগ কৰি দিয়ক তথাপিতো আধা হৈ গ'ল গতিকে কমিউনিকেশ্যন হ'ব লাগিলে সাধন লাগিব চৰকাৰৰ সাধনৰ লগে লগে ভাৰত চৰকাৰৰ পৰিযোজনাসমূহৰ লগত আমি একেলগে খোজ কাঢ়িব লাগিব চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া পৰিবহণ মন্ত্ৰী আছিলে নীতিন গাডকাৰী ডাঙৰীয়াই তেখেতক কিমান ক'লে যে মোক খালি টোল গেট কেইখন খুলি দে নহ'লে মই বাকী ষ্টেটবিলাকৰ পৰা প্ৰেছাৰত আছোঁ আপোনাৰ বাকী ৰাস্তা যি লাগে লওক টোল গেটত তেওঁলোকে হাৰ্ডলি 2 কোটি টকাও নাপায় কিন্তু আমাক দি আছে 1800 কোটি টকা অসমত বেছি টকা আহি আছে তাৰ GST আমি পাম 8% অসমৰ ৰাজভঁৰালত বেছি টকা জমা হৈ আছে কিন্তু এজন ব্যক্তিৰ দম্ভালি আৰু অহমিকাৰ কাৰণে বৰাক ভেলীৰ মানুহ আজি 3 বছৰ ধৰি ডিপ্ৰাইভ হৈ আছিল আপোনালোকে চিন্তা কৰক ইট ইজ মই কাৰো নাম কোৱা নাই না বাৰে বাৰে কৈ থাকিব নালাগে কিয় কৈ থাকে বাৰে বাৰে এনেকে কৈ থাকিব নালাগে এনেকে কৈ থাকিব না ভাল নহয় সদন হয় এজন ব্যক্তিৰ সদনত তেনেকৈ কৈ থাকিব নহয় সদন অধ্যক্ষ মহোদয় এনেকে চলি থাকিলেতো ব্যৱস্থাই ল'ব লাগিব অধ্যক্ষ মহোদয় এজন ব্যক্তিৰ দম্ভালি অহমিকাৰ কাৰণে সমগ্ৰ বৰাক উপত্যকাৰ মানুহে আজি লাষ্ট 3 years সাফাৰ কৰিছে তাৰ আমাৰ কমিউনিকেশ্যন আছে লিখা পঢ়া আছে আজি এই ধৰণে আমাৰ ৰাজ্যখনৰ জনসাধাৰণক উন্নয়নৰ প্ৰক্ৰিয়াৰ পৰা আঁতৰাই নি মানুহৰ মাজত ফ্ৰাষ্ট্ৰেশ্যন সৃষ্টি কৰি নৈৰাজ্যৰ সৃষ্টি কৰা ইয়াত এটা ষড়যন্ত্ৰ অহৰহ চলি থাকে আজি বৰাক ভেলীৰ সাধাৰণ মানুহে কাক গালি দিবহি যে মোদীয়ে ৰাস্তা বনোৱা নাই হিমন্ত বিশ্ব শৰ্মাই বনোৱা নাই ষ্টেটে বনোৱা নাই তাৰমানে ষ্টেটৰ কাম কাজবিলাকক ডিৰেইল কৰি মানুহৰ মাজত ফ্ৰাষ্ট্ৰেশ্যনৰ সৃষ্টি কৰি ষ্টেটৰ ওপৰত নৈৰাজ্যৰ চিন্তা কৰা এটা চক্ৰই অহৰহ কাম কৰি থাকে কিন্তু বিধানসভাখন যদি আজি মই এটা কৈ ইয়াত চাইছোঁ মোক অলপ আগতে অখিল গগৈ ডাঙৰীয়াই কৈছে আপুনি শুনা নাই নেকি মই গোটেই স্পীচবিলাক শুনিছোঁ এজন বিধায়ক আপোনালোকে চাওক কোনোবাই কৈছে যে 4 লেলিং টু বাইহাটা টু তেজপুৰ কোনোবাই কৈছে যে আমাৰ ইয়াতে কোৱালিটি কণ্ট্ৰল লাগে এজনে কৈছে যে মৰিগাঁৱৰ পৰা দলঙলৈকে ৰাস্তা বনিব লাগে এজনে কৈছে যে মোৰ মথাউৰি নাই তাৰ জেগাত মোক ৰাস্তা দিয়ক দুৰ্গাদাস বড়ো ডাঙৰীয়াই কৈছে এজনে কৈছে কোকৰাঝাৰৰ পৰা ৰূপসীলৈকে ৰাস্তাটো বনাব লাগে আমি টেণ্ডাৰ কৰিছোঁ আমিনুল ইছলাম ডাঙৰীয়াই কৈছে এইটো ধুবুৰীলৈকে আগুৱাই দিয়ক চ' আমিতো চিন্তাবিলাক ক'তো নাপাওঁ আপোনালোকে কোৱা বক্তব্যবিলাকেই চিন্তা হয় গতিকে এই গোটেই আপোনালোকে যিখিনি কথা এই কৰ্তন প্ৰস্তাৱৰ জৰিয়তে ক'লে উইথ গুড স্পিৰিট আৰু উইথ এ স্পিৰিট অফ একমডেশ্যন আমি চৰকাৰে তাক গ্ৰহণ কৰিছোঁ গোটেইকেইটা কৰিব পাৰিম মই নাজানো কিন্তু প্ৰচেষ্টা থাকিব যে আমি যাতে গোটেইকেইটাই কৰিব পাৰোঁ আজি মালিগাঁৱত অভাৰব্ৰিজ বনিছে আজি আপোনালোকে চিন্তা কৰক ছুপাৰ মাৰ্কেটত ভঙাগাঁৱৰ ওপৰত আমি ব্ৰিজ বনাইছিলোঁ উলুবাৰীৰ ওপৰত আমি ব্ৰিজ বনাইছিলোঁ 7 বছৰ লাগিছিল আজি আমি এটো কোনো সৰকাৰৰ কথা নহয় ইট ইজ অল এবাউট কন্ট্ৰাক্টৰ ইঞ্জিনিয়াৰ কিবা হিমন্ত বিশ্ব শৰ্মা হৈছে বুলি নহয় টেকনলজি আজি দিছপুৰৰ ওপৰত আমি ফ্লাইঅভাৰ বিফোৰ টাইম আমি চেছ কৰিছোঁ সুপাৰ মাৰ্কেটৰ ওপৰত ফ্লাইঅভাৰ এতিয়া আমি বিফোৰ টাইম খতম কৰিম পূজালৈকে আমি খুলি দিম আজি গুৱাহাটীত এলিভেটৰ লগোৱা ফুট অভাৰব্ৰিজ গুৱাহাটীখন দেখিলে কিবা মৰম লগা হৈছে যদিহে টায়াৰ কেতিয়াবা জ্বলাই নিদিয়ে গতিকে আপোনাৰ তাতো ফুট অভাৰব্ৰিজ হৈছে গতিকে এই যিটো গুৱাহাটীৰ নতুন যিটো পৰিৱেশ হৈছে এই পৰিৱেশবিলাক আমাক লাগে
মই সদনৰ প্ৰত্যেকগৰাকী সদস্যক প্ৰতিশ্ৰুতি দিছোঁ যে আপোনালোকে আপোনালোকৰ কাৰ্যকালত 100 to 300 crores আপোনালোকে পাব অনলি ফ্ৰম SOPD অৰ RIDF যিটো আপোনালোকে চুজ কৰা মতে হৈ যাব গতিকে আপোনালোকে এটা প্লেনিং কৰি লওক যে মোক এই বছৰ এনেকুৱা ৰাস্তা লাগিব এই বছৰ লাগিব আমাৰ হাতত 5 years আছে সেইকাৰণে মই এবাৰ সদস্যসকলক কৈছোঁ যে লেট আছ নট বি ইম্পেচেণ্ট 5 বছৰ আছে 2 মাহ 3 মাহ হৈছে আৰু এই 2 মাহতে চৰকাৰখনে যিটো স্পীডত গৈ আছে আপোনালোকে দেখিছে যে আমি ভাল পুঁজি পাম RIDF আৰু SOPD মিলি 100 to আমি 300 crores ডেফিনেটলি আমি পাম কোনোবাই 100 পাব কোনোবাই 300 পাব আটাইতকৈ কম ময়ে পাম মোৰ তাত ৰাস্তা নাই গতিকে কথাটো কৈছোঁ গতিকে তেনেকুৱা ধৰণৰ কথা সেইকাৰণে ডেফিনেটলি আটাইতকৈ কম ময়ে পাম সেইকাৰণে তাত কোনো বেয়া পাবলগীয়া কথা নাই এতিয়া এইটো হ'ল যে ভেৰিয়েশ্যন লৈ সমস্যা লৈ আপোনালোকে এইখিনি পাব এখন প্লেনিং বনাই লওক নাম্বাৰ 1 অসম মালাৰ কাৰণে আমাক শৰ্টকাট আপোনালোকে ৰাস্তাখিনি অকণমান চিন্তা কৰি কৰি আমাক ছাজেশ্যন কৰক যিখিনি আমি ডাঙৰ পুঁজি কাবাৰ লগত আমি লিংক আপ কৰিম থাৰ্ড মোৰ আৰু এটা নিবেদন হ'ব যে যিবিলাক ইম্পৰ্টেণ্ট ৰাস্তা আমাৰ 3.7 হৈ আছে সেইখিনিক আমি 5.5 কৰিব লাগে সেইটোৱে আমাক বহুতখিনি সমষ্টিবিলাকত এডভান্টেজ দিব আজি আমাৰ শুৱালকুছিৰ যিটো ৰাস্তা আছিলে তাক আমি বহল কৰিলোঁ ভাল লাগে আজি নলবাৰী বিজুলী ঘাটৰ ৰাস্তাটো বহল হৈ গ'ল এটা মানুহৰ মনত লাগে ডেভেলপমেণ্ট আহিছে এই যে টকাখিনি পাব বা আহিব নতুন ৰাস্তাৰ লগতে পুৰণা ৰাস্তাবিলাকো 3.7ৰ জাগাত 5.5 যদি আমি কৰিব পাৰোঁ তেতিয়ালে আমাৰ অকণমান কাম কাজবিলাক অলপ মানুহৰ দৃষ্টি আকৰ্ষণ হ'ব দলঙৰ ক্ষেত্ৰতো দলঙৰ টকা পইচা আমি 1000 ব্ৰিজ কৰিম বুলি কৈছিলোঁ 700 কৰিছোঁ 300 বাকী আছে সেই 300ৰো আমি মুকলি কৰি দিম কিন্তু এটা পুঁজিৰ ভিতৰত কৰবাত হয়তো কোনোবা সমষ্টিত দলংখন খুব ইম্পৰ্টেণ্ট হ'লে ৰাস্তাটো স্যাক্ৰিফাইস কৰিব লাগিব দুইটা একেলগে হয়তো সম্ভৱ নহ'ব কাৰণ আমি বেলেন্স এটা মেইনটেইন কৰিব লাগে এই গোটেইখিনি কামত আমি আপোনালোকৰ লগত আছো লগত নেশ্যনেল হাইৱে ইম্প্ৰুভমেণ্টৰ কাৰণেও আমি চেণ্ট্ৰেলৰ টকাৰ লগতে ষ্টেটৰ পৰাও আজি আমি টকা পইচা খৰচ কৰিছোঁ যাতে আমাৰ নেশ্যনেল হাইৱেবিলাক ভাল হৈ থাকে তেজপুৰৰ মিছন চাৰিআলিৰ ওপৰত আজি আমি এখন অভাৰব্ৰিজৰ প্ৰজেক্ট লৈছোঁ হাইৱে হয় কিন্তু অভাৰব্ৰিজখন ষ্টেটে নিজৰ টকাৰ পৰা কৰিব বাইহাটা চাৰিআলিত এতিয়া এখন অভাৰব্ৰিজ হ'ব বশিষ্ঠত আমাৰ য'ত জাম হৈ থাকে তাৰ ওপৰত ফ্লাইঅভাৰখনৰ কাম এই বছৰতে আৰম্ভ হ'ব বৰাক উপত্যকাত কোৱা হৈছে যে 5খন দলং বৰাক নদীৰ ওপৰত এখন দলং ইতিমধ্যে উদ্বোধন হৈছে বৰখালা সমষ্টিত কিশোৰ সেতু চলি আছে 70 কোটি না 70 নে 80 কোটি টকাৰ কাম চলি আছে 90 আৰু যদি কিবা বৰাক উপত্যকাৰ ওপৰত এনেকুৱা ক্ৰিটিকেল বৰাক নদীৰ ওপৰত দলং কৰিব লাগে 5খন 6খনটো এটা পলিটিকেল ষ্টেটমেণ্ট যে আমি 5খন কৰিম কিন্তু যদি 7খনো দৰকাৰ মানুহৰ কাৰণে আমি 7খনো কৰিব লাগিব গতিকে এটা 5খনটো এটা ৰূপক হয় যেতিয়া মই কৈছো 1000 দলং কৰিম ইট ক্যান বি 1100 অলসো 900 অলসো আজি আপোনালোকে চিন্তা কৰক যোৱাকালি মই সাংসদ ৰাণী নৰহক পাইছিলো মোক কি কৈছে যে ঘুনাখুটি দলংখন বহুত ডাঙৰ কাম হ'ব প্ৰধানে ক'লে যে ভৰত নহৰ ঘৰে সোনকালে এতিয়া পাই যাব লগে লগে মই নাজানো মই দেখা নাই কিন্তু আজি আপোনালোকে চিন্তা কৰক যে য'ত তাবুতাইত জন্ম হৈছিল মিচিং সমাজৰ আটাইতকৈ পিছপৰা গাঁও কিন্তু আটাইতকৈ শিক্ষিত ব্যক্তি তাৰ পৰা আহিছে আজি ঘুনাখুটিৰ ওপৰত দলংখন এনেকুৱা যে যাৰ নিৰ্মাণৰ পৰিকল্পনাই জোনাইত থকা মিচিং মানুহ এজনকো প্ৰেৰণা দিয়ে যে নহয় আমাৰ জেগাত হৈ আছে আজি সেই কামবিলাক আমি হাতত লৈছোঁ পাগলাদিয়াৰ ওপৰত দলং আজি একেবাৰে বৰমা আৰু তামুলপুৰক এতিয়া সংযোগ কৰিব আমি এই গোটেই কথাবিলাক চিন্তা কৰিছোঁ কৰি থাকিম আপোনালোকে সহযোগিতা কৰিব ৰাজনীতিৰ জায়গাত থাকিব কিন্তু বিকাশৰ কামখিনি আমি যদি মিলি কৰিব পাৰোঁ আমি বহুত দূৰ আগুৱাই যাব পাৰিম দলঙৰ ক্ষেত্ৰত ৰাস্তাৰ ক্ষেত্ৰত মোৰ বহুত বেছি পলিটিক্যাল কনসিডাৰেশন একো নাই
আপোনালোকে দিব, কাৰণ মই আগতে কৈছোঁ ৰাস্তা দি আমি চবেই খোজ কাঢ়োঁ। UDFৰ সমষ্টিত কংগ্ৰেছে খোজ নাকাঢ়ে নেকি, কংগ্ৰেছৰ সমষ্টিত আমি খোজ নাকাঢ়োঁ নেকি? গতিকে এইটোলৈ কোনো কথা নাই, আমি সকলোৱে কাম কৰিম। খালি এটাই কথা যে ডেভেলপমেণ্টটোক আপোনালোকে সময় দিব লাগিব, যে অহা কালিৰ পৰাই নহয়, 5 ইয়াৰ্ছৰ প্লেনিং এটা কৰক আৰু 5 ইয়াৰ্ছত আমি আগুৱাই গৈ থাকিম। শেষত 2 মিনিটে মই সামৰিছোঁ। অকল যাতায়াত এইটো নহয়, প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ দিনত কেইদিনমান আগতে মই ৰাজনাথ সিং ডাঙৰীয়াৰ লগত অৰুণাচলত গৈছিলোঁ। চাইনা সীমান্তলৈ আহিবৰ কাৰণে চাইনাৰ হাতত আছে 5টা ৰাস্তা, আমাৰ হাতত আছে মাত্ৰ বোমদিলা দি এটা ৰাস্তা। আজি তেওঁলোকে আৰু এটা ৰাস্তাৰ প্লেনিং কৰিছে। এতিয়া আপোনালোকে মোক নাহাঁহিব, এইটো সঁচা প্লেনিং। আৰ্মিয়ে এটা প্লেনিং কৰি আছে যে মিছাৰ পৰা সুৰংগ লৈ পেলাই, বহুতে ক'ব সুৰংগ হ'ব, এইটো কোনো ইয়াত হাঁহা তাহাৰ কথা নাই। মই বেছড অন মাই ডিছকাশ্যন কৈছোঁ যে যাতে কোনোবা এগ্ৰেশ্যনৰ সময়ত কলীয়া ভোমোৰা দলংখন ওপৰৰ পৰা বোম মাৰি দিলে যাতে আমাৰ যাতায়াতটো নোহোৱা নহয়, তাৰ কাৰণে আৰ্মিয়ে প্লেনিং কৰিছে যে মিছাৰ পৰা তলেদি একেবাৰে তেজপুৰ ওলাব পৰা সুৰংগ নিৰ্মাণ। 4,000 to 5,000 crore কথা। অটল টানেল যেতিয়া জম্মুত হৈ গ'ল, এতিয়া আৰু সেইবোৰ আমাৰ কাৰণে আচৰিত কথা নহয়। একেটা প্ৰজেক্ট বিহাৰেও বনাইছে। মই আমাৰ যেতিয়া আমাৰ সেনাৰ CDS হয়, চিফ অফ ডিফেন্স ষ্টাফ বিপিন ৰাৱাট, তেখেতে মোক কৈছে যে এই প্ৰজেক্টটো আমি আগবঢ়াইছোঁ, আপুনিও ৰক্ষা মন্ত্ৰীক ক'ব, ময়ো ক'ম। ঠিক আছে, আজি কল্পনা হৈছে, হয়তো অহাকালি নহ'ব পাৰে, কিন্তু এবাৰ যিহেতু সেনা বাহিনীৰ প্ৰায়ৰিটি সোমাই গ'ল, আজি নহয় কালি হ'ব। আৰু ব্ৰহ্মপুত্ৰৰ ওপৰত যেতিয়া এটা টানেলৰ ইঞ্জিনিয়াৰিং আমি পাই যাম, তেতিয়া আমি আৰু 2টা টানেল আমিও বনাব পাৰিম, কাৰণ এবাৰ বনোৱাৰ পিছত বস্তুটো সহজ হৈ যায়। 3টা ডাঙৰ প্ৰজেক্ট, কাজিৰঙাৰ ওপৰত এলিভেটেড কৰিডৰ, পলাশবাৰী শুৱালকুছি দলং আৰু টানেলৰ দি মিছাদি তেজপুৰ, এই 3টা প্ৰজেক্ট, লামডিঙৰ পৰা এলিভেটেড কৰিডৰ বনাই বৰাক ভেলীলৈকে যোৱা কেইবাটাও ডাঙৰ প্ৰজেক্টৰ কামো বৰ্তমান আমি আগুৱাই নিছোঁ, আৰু মই ভাবোঁ 2-এটাটো ইয়াৰ ভিতৰত সফল হ'বই। গতিকে সদনক এটাই প্ৰতিশ্ৰুতি দিছোঁ যে এটা বিকাশৰ ডাঙৰ মন লৈ আমি চৰকাৰত আহিছোঁ। আপোনালোকৰ সকলোৰে সহযোগিতাত আমি আঁচনিবোৰ ৰূপায়ণ কৰিম আৰু অসমখনক আমি আগুৱাই লৈ যাম। বহুত বহুত ধন্যবাদ। ধন্যবাদ। এতিয়া পৰিপূৰক দাবী মঞ্জুৰি নং 64, 39, 22, 25, 26, 27, 39, 37, 38, 43, 69, 71, 77 আৰু 78 সদনৰ অনুমোদনৰ বাবে আগবঢ়ালোঁ। যিসকল মাননীয় সদস্য মঞ্জুৰী প্ৰস্তাৱসমূহৰ সপক্ষে আছে তেখেতসকলে কওক হয়। যিসকল মাননীয় সদস্য মঞ্জুৰী প্ৰস্তাৱসমূহৰ বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে পৰিপূৰক দাবী মঞ্জুৰি নং 64, 39, 22, 25, 26, 27, 31, 37, 38, 43, 69, 71, 77 আৰু 78 গৃহীত হ'ল। এতিয়া লাঞ্চ আছে আৰু সদন আবেলি 3 বজালৈ স্থগিত ৰখা হ'ল। क्या